Hello Siksha squad, pen ready, brain ready, let's begin. So moi tumalokor Priyakshi ma'am, aji amar marathon series loi swagatam janalu. Aji ami goi asu APSC Prelims or CSAT junto amar GS paper 2 hoy, ami junto ami CSAT buli ko tak loi ami aji marathon to start koribole goi asu. Since tumaloke gome pua moi reasoning khini sao, so aji starting out moi tumalokor CSAT or amar last previous 2 years or junkhini questions reasoning or pora exam ot disile ikhini aji moi tumalokor logot discuss koribole goi asu. So I hope you all will enjoy the session aru mor logot starting opora end loike amar session to sabo. It will be very helpful for your upcoming prelims exam. Also ami moi since CSAT paper to okol reasoning na thake tate amar maths quant thake, maths thake aru English thake. So moi যেতিয়া মোৰ সেশন টু এন্ড হ'ব আফটাৰ দ্যাট আমাৰ ভূপেনজিৎ ছাৰ মেথছ আপোনালোকৰ লগত মেথছ খিনি ডিসকাস কৰিব তাৰে পিছত আমাৰ আফৰিনা মেমে ইংলিছ খিনি আপোনালোকৰ লগত ডিসকাস কৰিব সো আজিৰ গোটেই সেশনটো আপোনালোকৰ কাৰণে বহুত বেনিফিশিয়াল হ'ব গৈ আছে সো আই ৰিকুৱেষ্ট অল অফ ইউ টু বি উইথ আস টিল দ্য এন্ড অফ দ্য মেৰাথন সিৰিজ and যেহেতু তোমালোকে গমে পোৱা যে আপোনালোকে গমে পোৱা যে আমাৰ এক্সামটো এতিয়া আৰু বেছি দিন নাই 5 জুলাই আমাৰ প্ৰিলিমছ এক্সাম আছে আৰু আমি এনেকুৱা কৰিব নোৱাৰি যে আমি গোটেই আমি CSAT পেপাৰটো একদম মানে ইম্পৰ্টেন্স নিদিয়াকে থব নোৱাৰি বিকজ এটো এটা নো ডাউট এটো এটা কোৱালিফাইং পেপাৰে হয় বাট সামটাইমস আমি যদি কমপ্লিটলি একদম ইগনোৰ কৰি গুছি গৈ থাকো আমাৰ কি হ'ব ইভেন ইফ ইউ আৰ পাৰফৰ্মিং ভেৰি গুড ইন দ্য GS1 পেপাৰ আমাৰ কিন্তু তাতে যদি কিবা কি আমি কাট অফ টো ক্লিয়াৰ কৰিব নোৱাৰো তেতিয়া আমাৰ প্ৰিলিমছটো হে ক্লিয়াৰ নহব সো আজিৰ সেশনটো আপোনালোকৰ কাৰণে বহুত বেনিফিশিয়াল হ'ব সো আই আৰ্জ অল অফ ইউ টু বি উইথ us till the end of the session. Okay, thank you. Good morning everyone. So এতিয়া মই আপোনালোকৰ লগত যোনখিনি starting or যোনখিনি questions from 1 to 24 বা 25 মই 2022 আমাৰ CSAT পেপাৰৰ previous questions বু ডিসকাস কৰিম এটা rough idea পাই যাব যে কেনেকুৱা টাইপৰ question আহিব পাৰে then 2023 কেটামান মই ৰিজনিংৰ question ডিসকাস কৰিম আৰু লাষ্টৰ পিনে কেটামান মোৰ ফালৰ পৰা যোনখিনি মই বিলিভ কৰো যে তোমালোকৰ এক্সামত আহিব পাৰে এইখিনি মই তোমালোকৰ লগত আজি ডিসকাস কৰিম okay so এইটো আমাৰ 2023 CSAT পেপাৰৰ previous questions হয় এটা ভাল এটা এভাৰেজ আমি আইডিয়া পাই যাম it will be very beneficial for you all. So consider the following sequence of the combination of three alphabets. No doubt reasoning of মানে ইমানো কিবা টান নহয় দে আমাৰ CSAT পেপাৰটো ইমান ডিফিকাল্ট নহয় আমি যদি ভালকে অলপমান ৰিজনিং খিনি অলপমান বেসিক ম্যাথছ আৰু ইংলিশটো অলপমান কম্প্ৰিহেনশন মোস্টলি বেসিকলি আহে অলপমান ৰিডিং টু ডেইলি বেসিছত অলপমান কৰো নো ডাউট ফৰ GS1 পেপাৰ আপোনালোকে সাগে নিউজ পেপাৰটো পঢ়িয়ে আছে এডিটৰিয়েল সেকশন পঢ়ি আছে তাৰে পৰটো ইংলিশ কভাৰ হৈ থাকিব ইট উইল বি হেল্পফুল বাট ৰিজনিংটো যদি অলপ ভালকে কৰে আমাৰ মানে এক্সট্ৰাকে বেসিক সময় আমাৰ CSAT পেপাৰ দিব নালাগে বা এনেকুৱা নহয় যে আমি কমপ্লিটলি ইগনোৰ কৰিম সো এনু আৰু ৰিজনিংৰ ভিতৰত আমি কি ডিসকাস কৰিব গৈ আছো আমি গোটেইখিনি কম্পাইল কৰাৰ পিছতে মই আজি পিপিটিটো তোমালোকৰ মাজত আনিছো সো তাতে কি পাব পাৰি আমি কি টপিকস আমি ৰিজনিংৰ ডিসকাস কৰিব পাৰিম আমাৰ এলফা নিউমেৰিক সিৰিজ থাকিব যেনেকৈ ফাৰ্স্ট এটো এলফা নিউমেৰিক নহয় এটো এলফাবেট টেষ্ট হয় এলফাবেট টেষ্ট মিন্স এলফা নিউমেৰিক মিন্স what এলফাবেট আৰু নম্বৰৰ যেতিয়া কেতিয়াবা আমাৰ প্যাটাৰ্নস থাকে লজিক্যাল কিবা মানে প্যাটাৰ্নস ঘুমাই থাকে তেনেকে যেতিয়া সলভ কৰো এটো আমি এলফা নিউমেৰিক সিৰিজ বুলি কও নিউমেৰিক মিন্স নাম্বাৰস ওকে সো এতিয়া যেতিয়া অকল এলফাবেটস বোৰ থাকে হেতু আমি এলফাবেট টেষ্ট বুলি কও সো এক্সামত আমি CSAT পেপাৰত আমি ৰিজনিংৰ পৰা কি চাব পাৰো আমি এলফাবেট টেষ্টৰ ওপৰত কোৱেশ্চনস আহে এলফা নিউমেৰিক সিৰিজৰ ওপৰত আহে কেতিয়াবা কাউন্টিং ফিগাৰস দিব ব্লাড ৰিলেশনস থাকে ডিসটেন্স এন্ড ডাইৰেকশনস থাকে নাম্বাৰ সিৰিজ থাকিব সিলজিজমস থাকিব বহুত কিবা কিবি বস্তু মানে কমপ্লিটলি যোনখিনি আমাৰ ৰিজনিংৰ সেকশনত টপিকস খিনি থাকে এনেকুৱা নহয় যে কিবা এটা মানে বাদিয়াকে গৈছে গোটেইখিনি আহে ইভেন আমি ইয়াতে কি সৰু সৰু পাজলসও পাম মেইনলি যোনে বেংকিংৰ কাৰণে প্ৰিপেয়াৰ কৰে ইহঁতৰ পাজলস খিনি অলপমান দীঘলীয়া হয় বাট আমাৰ CSAT পেপাৰত ইমান ডিফিকাল্ট কোনো দিনো মই দেখা নাই যে এনেকুৱা টাইপৰ এটা দীঘলীয়া পাজল দিছে বাট আমি ক'ব নোৱাৰি সিন্স এক্সাম প্যাটাৰ্ন ট্ৰেন্ডবোৰ বহুত চেঞ্জ হৈ গৈ আছে সো আজি যিখিনি কোৱেশ্চনস কৰিম এইখিনিৰ পৰা অলপমান আইডিয়া পাম আৰু তেনেকে টাইপৰ কোৱেশ্চনস আপোনালোকে ফৰ দ্য নেক্সট যোনটো আমাৰ জুলাইত এক্সাম আছে তাৰ বাবে আপোনালোকে তেনেকে ৰেডি হ'ব সো এইটো আমাৰ ফাৰ্স্ট কোৱেশ্চনটো হৈ আছে কাৰ ওপৰত কোনটো টপিকৰ ওপৰত আমাৰ এলফাবেট টেষ্টৰ ওপৰত সদায় যেতিয়া এনেকুৱা ধৰণৰ কোৱেশ্চনস আহিব পেপাৰত
মাথাত এটা বস্তু ক্লিক কৰিব লাগিব যে আমাৰ এইটো এলফাবেটৰ লগত ৰিলেটেড আছে কিবা এটা প্যাটাৰ্ন ইয়াতে সোমাই আছে এই প্যাটাৰ্নটো ক্লিক কৰাকে আমি যদি ক্র্যাক কৰিব পাৰো আমি ইজিলি এইটো কৰিব পাৰিম সো যেতিয়া মই এনেকুৱা এটা কোৱেশ্চন এক্সাম পেপাৰত চাম এতিয়া মোৰ মাথাত এইটোৱে ক্লিক কৰিব যে এইটো এলফাবেটছটো মই এবাৰ বনাই লওঁ তাৰে ভিতৰত কিবা এটা লজিক সোমাই আছে তেনেকৈ আমি সলভ কৰিব পাৰিম নো ডাউট উই অল নো যে ইমান সময় আমি তাতে দিব নালাগে বিকজ পেপাৰ 1 হেজ হিউজ সিলেবাস আমাৰ তাতে বহুত সময় দিব লাগিব বাট এইটো আমি একদমেই মানে ইগনোৰ কৰিব নোৱাৰি সো আজি সেশনটো প্লিজ be with us till the end মই কৈ আছো it will be very helpful for you all now okay ঠিক আছে সো ইয়াতে কি দি আছে l p p m n এনেকুৱা এটা প্যাটাৰ্ন সো জুনে সাপোজ ফার্স্ট অফ অল কোনোদিন মানে কৰাই নাই সাকে মানে এনেকে থৈ দিছে নো ডাউট মই GS1 পেপাৰ বহুত ভাল বাট মই ৰিজনিং এটি মানে CSAT পেপাৰ লৈ এতিয়া ওলোকে বহা নাই আজিৰ ক্লাছত এটলিষ্ট 20 to 30% আইডিয়াটো আহি যাব যে আমি কেনেকৈ সলভ কৰিব পাৰিম সো সদায় যেতিয়া এলফাবেট টেস্ট খিনি আমি তেনেকৈ চাম কি কৰিব লাগিব মাথাত সোমাব লাগিব যে এলফাবেটছটো কিবা এটা ৰোল আছে সো আমি এলফাবেটছ খিনি লিখি লম ইয়াতে ওকে এতিয়া মই সদায় কি কৰিব এই স্টার্টিং এটা 3 লেটাৰছৰ পেয়াৰ মানে গ্ৰুপ এটা আছে এই কেটাগৰী 3 লেটাৰছৰ পেয়াৰ কেনেকৈ আমি কৰিব পাৰিম এলৰ পিছত এই এলৰ লগত মানে ফাৰ্স্ট গ্ৰুপৰ ফাৰ্স্ট লেটাৰটো সেকেন্ড গ্ৰুপৰ সেকেন্ড লেটাৰৰ লগত কিবা এটা লিংক হৈ আছে এল এম ঠিক আছে এল এম একদম কনজিকিউটিভ লেটাৰছ হয় এল এম তাৰ পিছত কি আহি আছে এন ও সো ইয়াতে কি আহিব লাগে মোৰ মতে পি আহিব লাগে কনজিকিউটিভ লেটাৰছ দিয়া আছে L M N O P so P থাকা ইয়াতে গোটেইখিনি অপশনছ মোৰ পিতে আছে সো মই এতিয়া জাস্ট অকল এটা লেটাৰ পোৱাকে মই কিন্তু আগবাঢ়িব নোৱাৰি বিকজ গোটেইখিনি স্টাৰ্টিংত P এৰ পৰা স্টাৰ্ট হৈ আছে সো মই এতিয়া সেকেন্ড লেটাৰটো চাব লাগিব দ্যাট মিন্স এটা গ্ৰুপ 1 ৰ সেকেন্ড লেটাৰ গ্ৰুপ 2 সেকেন্ড লেটাৰ লগত কেনেকৈ ৰিলেট হৈ আছে এইখিনি এতিয়া মোৰ স্টাডি কৰিব লাগিব কি আছে P এর পিছত কি আহি আছে যে O P O আচ্ছা এটা ব্যাকওয়ার্ড গৈ আছে কিন্তু স্টার্টিংত কি আছিল আমি আগত গৈ আছিলো ঠিক আছে এটা ব্যাকওয়ার্ড আহি আছে ফৰ প্ৰথমটো প্যাটাৰ্নটো কেনেকুৱা আছিল কনসিকিউটিভ আছিল বাট ফৰওয়ার্ড গৈ আছিল এতিয়া যেতিয়া মই P আৰু O চাই আছো তেতিয়া কি এটো ব্যাকওয়ার্ড গৈ আছে ওৰ পিছত কি আহে N ওকে O N M দেন কি আহিব লাগিব L আহিব সো ইয়াতেটো AP L আহিব লাগে আৰু মই সলভ নকৰো বাকিখিনি থাৰ্ড লেটাৰ এই ফাৰ্স্ট গ্ৰুপৰ থাৰ্ড লেটাৰটো সেকেন্ড গ্ৰুপৰ থাৰ্ড লেটাৰৰ লগত কিবা এটা ৰিলেট হৈ আছে গোটেইখিনি মই কিয় সলভ কৰিব যাম যেতিয়া মই চাই আছো এই যেকেটা মোৰ অপশনছ আছে তাতে অকল পি এল থকা এটাই অপশন আছে মই বাকিখিনি সলভ নকৰো মই টাইমখিনি সেভ কৰিম ওকে সো ইয়াতে আমাৰ অপশন নম্বৰ সি টো কাৰেক্ট হ'ব তেনেকৈ আমি এক্সামৰ টাইমটো সেভ কৰিম সো দ্যাট আমি যোনখিনি কোৱেশ্চনত অলপমান ষ্টাক হৈ যাও বা ফিল কৰো যে ইয়েস মই এটো কৰিব পাৰিম বাট মোৰ সময় লাগিব আমি এই টাইমটো সেভ কৰাকে এইকেটা কোৱেশ্চনত ডিভোট কৰিম তেনেকৈ আমি স্ট্ৰ্যাটেজি লগাই পেপাৰবোৰ সলভ কৰিব লাগে সো এইখিনি আই হোপ তোমালোকে বুজি পাইছা সো আই উইল মুভ অন টু দা নেক্সট কোৱেশ্চন নাও এতিয়া কি দিয়া আছে ওকে A family consists of 6 members A B C D E and F এটা ফ্যামিলি এটা পরিবাৰত 6 জন মেম্বাৰ আছে ইহঁতৰ নাম দিয়া নাই এলফাবেটছে ডিনোট কৰা আছে ঠিক আছে there are two married couple in the family so tate দুইজন আছে means 6 জন member 6 members on eta family tate দুইজন married couple আছে ঠিক আছে that means 4 জন already ulai gol je they are married okay so now consider the following statement in respect of the family এনেকুৱা টাইপৰ কোৱেশ্চন এটো ব্লাড ৰিলেচনৰ ওপৰত হয় ব্লাড ৰিলেচন আমি কেনেকৈ সলভ কৰো অলপমান বেসিক্স মই কৈ আছো সো দ্যাট যোনে বিগিনাৰ্স হয় নাজানে মানে একো আইডিয়া নাই ৰিজনিংৰ ওপৰত অলপমান হলেও আইডিয়াটো আজিৰ ক্লাছৰ পৰা পাই যাব সো মই জাস্ট এটা বস্তু ক'ব বিচাৰিছো মই এইখিনি বুজাম 1 2 3 তিনিটা পইণ্টস দিয়া আছে দ্যাট মিন্স এই ফ্যামিলিটোৰ বিষয়ে অলপমান ইনফৰমেশন দিয়া আছে বাট ইনফৰমেশন খিনি আমি পেপাৰত কেনেকৈ নোট ডাউন কৰো আমি ইমাজিন কৰি নাথাকো ব্লাড ৰিলেশন যেটি আমি পঢ়া আমি কোনোদিন ইমাজিন কৰাকে আমি কিন্তু সলভ নকৰো তাৰে কিন্তু ট্ৰিক্স আছে তাৰে কিন্তু সিস্টেমস আছে আমি কেনেকৈ মানে সলভ কৰো সো এটা বস্তু মনত ৰাখিব আমি যদি কোনো মেল মানুহ ওকে মেল পারসনক ডিনোট কৰো আমি সদায় এটা বক্সৰ ভিতৰত সোমাই দিও দ্যাট মিন্স মই সাপোজ এফ এটা বক্সৰ ভিতৰত সোমাই দিলে এটো কি ডিনোট কৰিব এফ ইজ আ মেল মেম্বাৰ এটা সাৰ্কেলৰ ভিতৰত কাৰোবাক সোমাই দিলে এটো কি বুজায় A is a female member ইমানখিনিতে বুজি পালে মাজত যদি মই এটা লাইন সেগমেন্ট দি ইহঁতক জয়েন কৰাই দিও কি বুজায় ইহঁতক কিটো বুজায় আছে that they are brother and sister they are siblings
এতিয়া মই যদি ইহঁতক এটা সাৰ্কেলৰ ভিতৰত সোমাই দিও এইটো ডিনোট কৰে they are not now brother and sister, they are husband and wife, they are married couple. so এতিয়া যেতিয়া মোক স্টাৰ্টিংতে কৈ দিছিলে যে এটা ফ্যামিলি আছে য'ত 6 মেম্বাৰ্স আছে, 6 মেম্বাৰ্সৰ মাজত দুজন কাপল আছে, ম্যাৰিড আছে ইহঁতে, সো ম্যাৰিড কাপলটো মই কেনেকৈ ডিনোট কৰিম? মই যদি এনেকুৱা এটা সাৰ্কেল বা ওভেলৰ ভিতৰত সোমাই দিও তেতিয়া আমি গম পাই যাম, দেখাতে গম পাই যাম যে দ্যাট মিন্স দে আৰ ম্যাৰিড। সো তেনেকৈ আমি ডিনোট কৰো বস্তুখিনি। এতিয়া মোৰ নেক্সট জেনাৰেশন মই suppose মই মোৰ নেক্সট জেনাৰেশন ডিনোট কৰিব বিচাৰিলে মই এটো বটমৰ ফালে দেখাম, দ্যাট মিন্স এফ এন্ড ইয়াৰ ম্যাৰিড, ইহঁতৰ এটা বাচ্চা আছে, suppose ছোৱালী এজন আছে সি, সো এটো নেক্সট জেনাৰেশন হয় তলৰ ফালে যাব। এতিয়া suppose এৰ দেউতাকৰ কথা কৈ আছো যোন আছে suppose ডি তেওঁৰ নাম, ঠিক আছে, সো এটোটো তেওঁৰ প্ৰিভিয়াস জেনাৰেশন, সো প্ৰিভিয়াস জেনাৰেশন বোৰ সদায় আমি টপৰ ফালে দিম আৰু আমি নেক্সট জেনাৰেশন খিনি সদায় আমি তললৈ ডিনোট কৰিম। সো ইমানখিনি জাস্ট মই তোমালোকক বেসিক খিনি বুজালো। এতিয়া মই কোৱেশ্চনটো বুজাব গৈ আছো। Okay, now next is F is the daughter of E. Okay, F daughter boli koise logot ki ase, F is the daughter, daughter means what, eta female person, so F is the daughter, daughter hole circle thumai dim, F is the daughter of car daughter hoy E. Okay, F is the daughter of E. E pisot who dia ase hoday mot rakhibo, who jodi dia thake, whor agot jar bikhoy dia ase, whor pisot jikhini sentence thake, that means this one, E is a police woman by profession, that means a information khini E bikhoy dia ase. Jodi in case who dia nai and dia thakibo but beauty but dia thake tetia kino tar pisot information khini E bikhoy nohoy F or bikhoy thakibo। এই বস্তুখিনি মন কৰিলে আমি কোনো দিনো কনফিউজ নহও আৰু আমি ইজিলি সলভ কৰিব পাৰিম, ঠিক আছে। সো কি দিয়া আছে, ঠিক আছে, F is the daughter of E, ইমানখিনি আমি বুজি পালো। E who is a police woman বুলি কৈছে, police woman that means female হয়, E who is a police woman by profession, ইমানখিনি গম পালো, ইমানখিনি ডিনোট কৰি আছে। E নিজে এজন কি হয়, ফিমেল পারসন হয়, পুলিশ ওমেন হয়, আৰু তেওঁৰ ছোৱালীৰ নাম কি হয়, ছোৱালী কোন হয়, F হয়। ওকে, নাও সেকেন্ড পইণ্টটো আমি কেনেকৈ ডিনোট কৰিম, B is the wife of A, B আৰু A প্ৰথমৰ লগত কোনো ৰিলেশন নাই, মই এটো সেপাৰেট কে বনাম, B is the wife of A হলে that means A husband হয়, wife means what, they are married, so married couple ৰ কাৰণে মই তেনেকৈ ডিনোট কৰিম। মই স্টাৰ্টিংত তোমালোকক বুজালো বস্তুখিনি। নাও পইণ্ট নাম্বাৰ D কি দি 3 কি দিয়া আছে, D is the daughter of A, D is the daughter of A, কোন আছে এটো A, ইহঁতৰ এটা ছোৱালী আছে, ডটাৰ আছে, কোন হয়, D হয়, D daughter হয়, সো সাৰ্কেলত সোমাম, D is the daughter of A। যিমানখিনি মানে বনাব লাগিছিল ইনফৰমেশনৰ পৰা মই বনালো। এতিয়া তোমালোকৰ মাথাত আহিব মেম এটো কি ৰিলেশন, ইহঁতৰ লগত কিবা ৰিলেশন আছে নেকি, ডাইৰেক্টলি মোক একো কৈ দিয়া নাই, সো মই ইহঁতক এতে মাৰ্জ কৰিব নোৱাৰি। সামটাইমস কি হয় এনেকুৱা টাইপৰ ব্লাড ৰিলেশন থাকে, ইট মিন্স এনেকুৱা অলপমান ইনফৰমেশন নোলাত এনেকৈ দুটা সেপাৰেট ৰিলেশন হ'ব, বাট কিবাকে এনেকৈ মিলাই দিব যে মই লাষ্টত গৈ দুটাকে মই মাৰ্জ কৰিব পাৰিম, বাট ইয়াতে একো মাৰ্জ কৰিব লগা কোনো ৰিলেশন দিয়া নাই। সো ফৰ নাও মই এনেকৈ মাৰ্জ নকৰো, মই এনেকৈ থৈ দিম, বিকজ মোক কোনো ফিক্স ইনফৰমেশন দিয়া নাই ইহঁতৰ মাজত কিবা ৰিলেশন আছে নে নাই। এটা মোক কি সুধিছে, then which of the following statement is are correct, এই দুটা স্টেটমেন্ট দিয়া আছে, এই দুটাৰ মাজত কোনটো কারেক্ট হেতু মোক ওলাব দিছে, ঠিক আছে। ফার্স্ট কি স্টেটমেন্ট আছে, E is the husband of C is the husband of E। এতিয়া ফার্স্ট অফ অল C ইয়াতে এজন মেম্বাৰ আছিল, 6 ইয়াতে একচুয়ালি স্টার্টিং অফ ফ্যামিলি কি বুলি ক'লে যে 6 মেম্বাৰ আছে, হয় নে না, 6 মেম্বাৰ ফ্যামিলি। আচ্ছা কি বুলি কৈছে, C is the husband of E। এটা কথা হ'ব পাৰে এই এফৰ মা কোন আছিল, পুলিশ ওমেন জনী, 6 মেম্বাৰ হয়। স্টার্টিংত মোক এটা বস্তু কৈ দিছিলে কিন্তু যে এই ফ্যামিলিটো দুটা ম্যারিড কাপল আছে, তাৰ দেউতাটো থাকিব ম্যারিড কাপল, দ্যাট মিন্স ইয়াতে তেওঁৰ ফাদাৰো কোনোবা এজন থাকিব। সো মই যেতিয়া C অকল ৰৈ গৈছে, ঠিক আছে, মোক স্টার্টিংৰ ইনফৰমেশন আছে যে C is also a member, বাট এই পইণ্ট C টা দিয়া নাছিলে C বিষয় একো, বাট এতিয়াতো মই ক'ব পাৰো C ইয়াতে মানে ৰিমেইনিং ৰৈ গৈছিলে। সো মই C এটা মেল পারসন কোৱাকে এটা ম্যারিড বুলি ক'ব নোৱাৰি নেকি, পাৰিছোন, বিকজ এতিয়াহে 6 মেম্বাৰ হৈ আছে। E C ৰ ওয়াইফ হয়, ইহঁতৰ বাচ্চা হয়, কোন ডটাৰ হয়, কোন F, বিকজ ইয়াতে F ৰ বিষয়তে F is married to C অনা লিখিটো মোক কোৱা নাই, বাট মই এনেকুৱা এটা পসিবিলিটি ডায়াগ্ৰাম বনাব পাৰো, ঠিক আছে। বিকজ মাদাৰ বুলি কৈছে যে ফাদাৰ থাকিব আৰু ফাদাৰ ৰিমেইনিং অকল এটা মেম্বাৰ হৈ গৈছে, হেতু হল C, ঠিক আছে। এতিয়া 1 2 3 4 5 6 মেম্বাৰ হৈ গল, দুটা ম্যারিড কাপল আহি গল, ঠিক আছে। সো মই ক'ব পাৰো yes C is the husband of E, C is the husband of E। okay,
So এইটো মই correct বুলি ক'ব পাৰো, ধৰিব পাৰো yes C is the husband of E, C is the son of A, C is the son of A. কিবা কি ফিক্স ইনফৰমেশন দিয়া আছে নেকি? ইভেন ইফ মই কিবা পসিবিলিটিও যদি মই ইয়াতে ফিট কৰিব বহাব চেষ্টা কৰো, তথাপিও মই দেখিব পাৰা নাই যে C is the son of A. A এর son কেনেকে C হ'ব? ঠিক আছে, কোনো ফিক্স ইনফৰমেশন যদি মোক দিয়া নাই, ফার্স্ট যোনটো মোৰ স্টেটমেন্ট দিয়া আছিলে তাতে এটা পসিবিলিটি বহে যে yes 6 মেম্বাৰ ফ্যামিলি আছিলে, তাতে দুটা মেৰিড কাপল আছিলে, মেৰিড কাপল থাকিলে তো মই ইৰ হাজবেন্ড সি হ'ব পাৰে, তেনেকে মই বহাব পাৰো বিকজ এতিয়া এইটো ফিট বহিছে মোৰ ইনফৰমেশনৰ লগত। বাট মই যদি ইয়াতে সি ইজ এ son of A বুলি কৈ দিও, তেতিয়া সি ইজ এ son of A থাকিলে দুটা মেৰিড কাপল নাথাকিলে ইয়াতে, ওকে, দুটা মেৰিড কাপল নহব, ইয়াতে মোক স্টাৰ্টিংতে কৈ দিছিলে। সো মই এইটো ক'ব নোৱাৰি যে স্টেটমেন্ট 2 টো কারেক্ট হ'ব। ইয়াতে অকল এটা স্টেটমেন্ট ভ্যালিড হৈ আছে, এজ পার গিভেন দা ইনফরমেশন আমাৰ ইয়াতে অকল স্টেটমেন্ট 1 টো ভ্যালিড লাগিছে। সো ইয়াতে only A will be your answer, only A will be your, yes, only is correct. Deepa, you are right, it is only one is correct. So let us move on to the next question. আচ্ছা, এতিয়া কেতিয়াবা এনেকুৱা এনালজি টাইপ কোৱেশ্চনছ থাকিব, তোমালোকৰ অলপমান জিএস নলেজ খিনি থাকিব লাগিব, সিন্স তেনেকে দিয়ে মই চাইছো কোৱেশ্চন পেপাৰ যেতিয়া ষ্টাডি কৰি আছিলো। ইফ Angkor Wat pairs with Cambodia, okay, এটো কোড আছে, এটো এটা ইউনেস্কো হেৰিটেজ সাইট, কোড আছে কম্বোডিয়াত আছে। কামাখ্যা will pair with what? আমি এতিয়া বহুত কেইটা অপশনস ৰিলেটেবল লাগিছে। কামাখ্যা ইজ ইন আসাম, yes. কামাখ্যা ইজ ইন নীলাচল পাহাড়, yes. Kamakya is in India, Kamakya is in Kamrup. Everything is getting related, confusing লাগিব, but এটা বস্তু মই ৰিলেট কৰিব লাগিব যে Angkor Wat is in Cambodia. Cambodia is a country. Cambodia is a country. এটা একদম ফিক্স লোকেশন খিনি কোৱা নাই নহয়, ফিক্স লোকেশন খিনি কলে মই কম ওকে Kamakya is in নীলাচল পাহাড় or Kamakya is in Assam, but actually Cambodia এটা country কথা কৈ আছে। So Kamakya is actually in where? In India. So ইয়াতে কিন্তু অপশন মোৰ বাকি খিনি একেটা নহব, ইয়াতে অপশন সি ইন্ডিয়া হ'ব, ওকে, বিকজ ইয়াতে এটো Angkor Water কোড আছে, এটো কম্বোডিয়াত আছে, আমাৰ কম্বোডিয়া ইজ এ কান্ট্রি। সো অলসো কামাখ্যা ইজ where? Kamakya is in India. So ইয়াতে অপশন নাম্বার সি ইন্ডিয়া, ইন্ডিয়া will be your correct option. Yes, correct. Okay, next এটো এটা কোডিং ডিকোডিং এর উপর কোশ্চেন, ওকে, দেখাত লাগে বহুত টান বিকজ ইয়াতে কি দি আছে, if tiger is coded as 5 REGIT, that means what? এনেকুৱা tiger TIGER, এটো কি কোডিং দিয়া আছে, R নহয় 5, okay, 5 REGIT, এনেকুৱা এটা ইনফৰমেশন আপোনালোকক দিছে যে টাইগাৰক আমি কোডিং এটা ল্যাঙ্গুৱেজত এনেকে লিখিছো। সো what will be the code for deer? ডিয়াৰৰ কাৰণে কি হ'ব, ডিয়াৰটো কি হ'ব, কিবা অলপমান হলেও কিবা ক্র্যাক কৰিব পাৰিছে নেকি? জুনে জুনে অনলাইন, জুনে ইয়াতে লাইভ সেশনটো চাই আছে, প্লিজ ট্রাই ওয়ান্স। মই বিচাৰো তোমালোকে এবাৰ ট্রাই কৰা, বিকজ এতে একো ইমান ভাবিব লগা নাই, ইমান টান নহয় বস্তুখিনি, বহুত ইজি হয়। অলপমান যে চাব লাগিব, অলপমান অবজার্ভ কৰিব লাগিব যে মেম মই এইখিনি বস্তু লাগিছে, মোৰ এনেকুৱা হ'ব পাৰে। সো আই ওয়ান্ট দ্য আনসার ফ্রম ইউ অল। এবাৰ চাব, বোর্ডখিনি চাব আৰু কোৱেশ্চন খিনি ভালকে অলপমান ষ্টাডি কৰিব আৰু মোক ক'ব আনসাৰটো মেম এইটো এটা এনেকুৱা টাইপৰ এটা লজিক আছে। সো অপশন শুড বি দিস ওয়ান, অপশন শুড বি দিস ওয়ান, প্লিজ ট্রাই ওয়ান্স, প্লিজ। ওকে, মই কৈ আছো বাৰু, এতে 5 দি আছে আৰু 5 টো বাদ দিয়া, এটো চাবাচোন, এই টাইগাৰ স্পেলিংটো ইয়াতে অলপমান উল্টাকে লিখা নাই নেকি? সাপোজ এটা মিৰৰ থাকিলে টাইগাৰটো ইয়াতে স্ট্ৰেট হৈ গল হয়, ঠিক আছে, দ্যাট মিন্স এইটো মই ৰিভার্স কে লিখিছো, টাইগাৰটো TIGER, ঠিক আছে। সো এইখিনি তো এটলিস্ট মই ক্র্যাক কৰিব পাৰিছো যে ডিয়াৰটো ইয়াতে উল্টাকে থাকিব, দ্যাট মিন্স ইয়াতে DEER এনেকে থাকিব, ঠিক আছে, DEER, দ্যাট মিন্স REED ৰিড তেনেকে কিবা সামথিং থাকিব। এটা তোমালোকে ভাবিবা আমি নাম্বাৰটো কি দিম, এটা তোমালোকে চোৱাচোন টাইগাৰত কেইটা এলফাবেটস আছে, 1 2 3 4 5, 5 এলফাবেটস, 5 আগত লিখিছে। ডিয়াৰত কেইটা এলফাবেট থাকে, 4টা, সো 4টা আগত বহিব। সো ইট শুড বি 4 REED। ইমানে ইজি আছিল বস্তুখিনি, অকমান আমাৰ অবজার্ভ কৰিব লাগিব। সো কোনটো অপশন কারেক্ট, মই চাইছো অপশন এ ইজ কারেক্ট, অপশন এ ইজ কারেক্ট, কেস এ 4 REED, very good. So let us move on to the next one now. If Rangia is coded as SBOHJB, okay,
আকৌ এটা কোডিং ডিকোডিং কোৱেশ্চন আৰু এইখিনি মই কিন্তু 2022 পেপাৰৰ পৰা কৰাই আছো সো এটা তোমালোকে বস্তু যদি অবজাৰ্ভ কৰিছা যে একেটা পেপাৰতে আমাৰ কোডিং ডিকোডিংৰ ওপৰত দুটা কোৱেশ্চনস আমি বেক টু বেক পালো ৰাইট সো মানে ভালকে অলপমান কেইটামান টপিক যদি অলপমান ভালকে কৰি যাও মই মানে আমি we will be easily cracking the GS2 paper right so ৰংগিয়াৰ কি দিয়া আছে SHOBJB এটা তোমালোকৰ মাথাত আহিব ৰংগিয়া দিয়া আছে কিবা এটো GS related coding to নহয় যেনেকে অংগৰ ওয়াৰ্ডটো দিয়া আছিল কম্বোডিয়াত আছে তেনেকে নহয় ইমানখিনিও মানে ডিফিকাল্ট দিয়া নাই এটো অ্যালফাবেটছৰ ওপৰতে আছে কি হ'ব A B C D আকৌ লিখিব K L M N O P Q R S T U V W X Y Z ঠিক আছে কি দিয়া আছে R আৰু কোড দিয়া আছে S কোড আছে R R S ঠিক নেক্সট টু A H sorry H নহয় to B A B okay ঠিক নেক্সট N O okay J B কোড আছে J B নহয় এটো H হয় সাকে মই এটা লিখাত অলপ ভুল কৰিছো এটো H হ'ব সো J এর পিছত কি আহি আছে আমাৰ J এক মিনিট R S A B N O रंगिया J নহয় মই স্পেলিং ভুল লিখছো J G H I J A B that means just the next letter লিখি আছে কোডিং টু ইমানে সহজ দিছে যে কোনো গ্যাপিংও নাই জাস্ট whatever the word is given যোনখিনি ওয়ার্ড তো মোক দিয়া আছে তাৰ ঠিক নেক্সট অ্যালফাবেট খিনি লিখিব দিছে সো টিহু দিয়া আছে টিহুৰ কি হ'ব টিৰ নেক্সট ইউ আই নেক্সট জে আৰু এইচ ৰ নেক্সট আই ইউৰ নেক্সট কি হ'ব ভি সো তোমালোকৰ টিহুৰ কোডিং টু কি হ'ব লাগে ইউ জে আই ভি ইউ জে এটা অপশনস বোৰ অলপমান ভালকে অবজাৰ্ভ কৰিব বিকজ এনেকে লিখা আছে আমি এক্সামত ওএমআৰ ফিল কৰা সময়ত কিন্তু কনফিউজ হোৱাকে কিবা এটা বেলেগ কৰিব পাৰি মোৰ কি আছে ইউ জে আই ভি কোড আছে ইউ জে আই ভি অপশন নম্বৰ ডি উইল বি কারেক্ট অপশন নম্বৰ ডি উইল বি কারেক্ট ইউ জে আই ভি ইমান সহজ এটা কোডিং ডিকোডিং আছিল বিকজ হিয়াৰ জাস্ট দ্য নেক্সট অ্যালফাবেট আমাৰ কোডিং টু দিয়া আছিল ইমানখিনিয়ে কিবা ইমান ক্রিটিক্যাল নহয় সামটাইমস এনেকুৱা দিয়ে যে মাজত 5 gap 7 gap 9 gap 11 gap means odd number of series or gap খিনি দিয়ে এটি আমাৰ অলপমান কমপ্লিকেটেড বস্তু খিনি বাট ইজি হয় নো ডাউট এটো তো একদমে সহজ আছিল সো নো ডাউট এটো আমাৰ প্ৰিভিয়াস ইয়াৰৰ পেপাৰ হয় এনেকুৱা টাইপৰ আমি এক্সপেক্ট এটা কৰিব নোৱাৰি ইট ইজ জাস্ট এন আইডিয়া উই উইল বি এক্সপেক্টিং যে আমি এখিনি পাৰো তো তাৰে অলপমান লেভেল আপ কৰি দিলে আমি ইমানখিনি প্ৰেক্টিস কৰাকে এক্সাম দিবলৈ যাম ওকে সো এতিয়া এটো এটা নাম্বাৰ সিৰিজৰ ওপৰত আছে from the given set of numbers below identify the one which is different from the rest that means yate eta ase jonto baki ketatko olopan different ase odd one out jeneke thake that means imaketa numbers ase ete 1 2 3 4 5 5 ta numbers or bhitorot jikuno eta number ihotor logot mila nai e tomaloke kome mila nai means baki pasta 1 2 3 ok baki side er mazot kiba eta common বস্তু ঘুমা আছে কিবা এটা প্যাটার্ন আছে বা কিবা এটা রিলেশন আছে বাকি সাইডৰ মাজত যোনটো ৰিলেশনত বহিব বা ফিট হ'ব পাৰা ইহতৰ মাজত যোনখিনি এটা অড হৈ আছে সো মই কি চাম ফার্স্ট অন মাথা এনেকুৱা আহিব পাৰি যে মেম কিবা আমি ডিফারেন্স লও নেকি ডিফারেন্স হৈ এটো কিমান হৈ আছে +6 এটো কিমান হৈ আছে আমাৰ +4 এটো কিমান হৈ আছে আমাৰ +2 সো তোমালোকে কবা 106 হয় বিকজ প্যাটার্ন মতে তো 2 2 কে কমি আছে সো এতিয়া মোক +0 কৰিব লাগিছিল লেট মি আকৌ 19 আহিব লাগিছিল বাট আহিছে কি 106 but মোক এটা নাম্বার সিরিজ খুঁজা নাই কিন্তু মোক খুঁজিছে যে এই নাম্বারস কেটা যে সেটস দিয়া আছে নাম্বারস পুর দিয়া আছে তাৰে মাজত এটা অড হৈ আছে এই অড খিনি আমাক উলাব দিছে কেনেকে উলাম মই এটা বস্তু চাইছো 7 এটা কি নাম্বার হয় জানে প্ৰাইম নাম্বার হয় 7 এটা প্ৰাইম নাম্বারস কি মৌলিক সংখ্যা the number যে কেটা নাম্বারসৰ অকল দুটা ফ্যাক্টর থাকে তেও নিজে খুদ 7 7 1 the 7 7 নিজৰে ফ্যাক্টর হয় আৰু 1 1 7 the 7 1 or table to গোটেখিনি নাম্বারস থাকে 1 to সবৰে ফ্যাক্টর হয় সো প্রাইম নাম্বারস অফ those number যাৰ অকল দুটা ফ্যাক্টর থাকে তেও নিজে হেতু আৰু 1 ঠিক আছে সো 7 এনেকুৱা প্রাইম নাম্বার হয় 13 ও আমাৰ প্রাইম নাম্বারস হয় 17 ও আমাৰ প্রাইম নাম্বারস হয় 19 also আমাৰ প্রাইম নাম্বার হয় বাট 106 কিন্তু প্রাইম নাম্বার নহয় 106 আমাৰ কম্পোজিট নাম্বার হয় কম্পোজিট নাম্বার means যাৰ যে কেটা নাম্বারসৰ ফ্যাক্টরস মোর দেন 2 থাকে কি আছে 2 এটা ফ্যাক্টর আছে তার 7 106 এটা ইভেন নাম্বার হয়
আৰু ইভেন নাম্বাৰছ আৰ অলৱেজ কম্পোজিট সো এটো আমাৰ কম্পোজিট নাম্বাৰ হয় সেইবাবে 106 ইজ অড ওয়ান আউট হেতু নহয় যে আমাৰ প্যাটাৰ্ন মতে তো ম্যাম বহা নাই +6 +4 +2 +0 এনেকে হ'ব লাগিছিল +0 হলে অকল 19 থাকি যাব বাট এতে 106 আছে কাৰণে 106 ইজ অড নহয় ইয়াতে একচুয়ালি আমাৰ ৰিজনটো আছিল যে বাকি কেটা আমাৰ প্ৰাইম নাম্বাৰস বাট 106 আমাৰ প্ৰাইম নাম্বাৰ নহয় এটো কম্পোজিট নাম্বাৰ হয় সো ইয়াতে আমাৰ অপচন নম্বৰ সি কাৰেক্ট হ'ব ওকে find the value of this into the question অলপ বুজাই দিবচোন ওকে ঠিক আছে দিয়া এটো কি x কিউব হয় নেকি মই বুজাম পাৰো এটো তুমি থৈ দিয়া মই লাষ্টৰ পিনে চাই দিম এতিয়া মই since I am in a flow মই কমপ্লিট কৰাৰ পিছত মই এটো তোমাক এটো সলভ কৰি দিম ওকে এটো পার্সেন্টেজৰ ওপৰত হয় বাট x3 নহয় সাগে এটো x কিউব হ'ব ওকে মই চাই দিম ইজি হয় ইমানো টাফ নহয় এতিয়া এনেকুৱা টাইপৰ কিন্তু কোৱেশ্চন মই চাব মানে এক্সামত মই বহুত দেখিছো দিয়ে হয়নে কিউব ৰিলেটেড ডাইস ৰিলেটেড বা এনেকুৱা প্যাটাৰ্ন ৰিলেটেড ফিগাৰ টাইপৰ বহুত দিম কি দিয়া আছে ইয়াতে ইন দা ফিগাৰ বিলো one space is vacant a space to vacant আছে okay which has been indicated as means ulabo dise যে এই কেটা যে 8টা আছে সাকি 6 7 8 yes 8টা যে ফিগাৰস আছে ইহতে কিবা এটা প্যাটাৰ্ন ফলো কৰিছে সো হেয়া মতে এই প্যাটাৰ্ন ফিট থকা কোনটো এই চাৰিটা অপচনৰ ভিতৰত আমাৰ তাতে ফিট বহিব হিখিনি উলাব দিছে which of the following alternative should occupy the place marked as question mark in the figure above ঠিক আছে এটা কি আছে মই এনেকে চাই থাকিম since মোক এটো থার্ড যোনটো কলম আছে মোৰ থার্ড কলমৰ এইখিনি উলাব লাগে হয় নে নাই সো মই এটা বস্তুটা চাইছো ফার্স্ট শেপ এটা চাইছো মই প্ৰথম মাথাত আহিব যে তাৰে ভিতৰত শেপটো কি এটো এটা স্কয়াৰ হয় এটো এটা স্কয়াৰ শেপ দিয়া আছে এটো আমাৰ এটা সার্কেল দিয়া আছে এটো মোৰ কি দিয়া আছে এটো স্কয়াৰ হয় বাট এজ কৰ্নাৰস বোৰ কি অলপমান ওভাল টাইপ হয় something oval square এনেকুৱা টাইপৰ কিবা no doubt মই ফিক্স নাম নাজানো বাৰু এটো কি হয় এনেকুৱা বাস curved টাইপৰ এটা স্কয়াৰ ফিগাৰ curved টাইপ স্কয়াৰ ফিগাৰ ওকে এটো নিলিখো because maybe this is not correct actually so my science of তিনটা শেপ আছে কি শেপ এটা তো স্কয়াৰ এটা সার্কেল এটা means corners বোৰ অলপমান curve টাইপৰ so এইখিনি ইয়াতেও সেম আছে এটা সার্কেল এটা কর্নারস বোৰ যোনখিনি অলপমান ওভাল টাইপ আছে আৰু এটো কি আছে এটো আমাৰ স্কয়াৰ আছে সো সেম প্যাটাৰ্ন মতে means এই কলাম কেইটাত তিনিটা শেপ মোৰ প্ৰেজেন্ট থাকিব লাগিব সো ইয়াতে মোৰ এটো আছে এটো প্ৰেজেন্ট হ'ব ইয়াতে সার্কেল থাকিব লাগে সার্কেল দুটো নাই সো মই এট লিস্ট গম পাই গৈছো যে এই প্লেসত সার্কেল থকা কিবা এটা বহিব সো এই তাৰে পৰটো মই এটো মই ডিলিট কৰিব পাৰো ইজিলি মই এটো ক্যান্সেল আউট কৰিব পাৰো এই দুটা নহব এই দুটাৰ মাজৰ পৰা যিকোনো এটা হ'ব is the color of the pen visible a blue color to visible হৈ আছে না নাই বৰ্ডত প্লিজ এবাৰ জনাবচোন since white to অলপমান মই white background একেটাৰ মই বুজাব নোৱাৰি কাৰণে মই কালাৰটো চেঞ্জ কৰিছো এবাৰ মোক জাস্ট জনাব যে মই since মই blue color টো যেতিয়া চেঞ্জ কৰিছো it is proper or not okay blue is visible now এটা কথা চাবা তোমালোকে এতিয়া ভাইবা ঠিক আছে ম্যাম গম পাই গৈছো যে এই দুটাৰ মাজত যিকোনো এটা হ'ব বাট এতিয়া ভিতৰৰ প্যাটাৰ্ন খিনিটো ক্র্যাক কৰিব লাগিব তেনেকে কি কৰিম চাও এবাৰ আমি চিন্তা কৰি চাও তাৰ ভিতৰতে তিনটা শেপ আছে এটো এটা পেন্টাগন means যাৰ 5টা সাইড থাকে এটা সার্কেল এটা ট্রায়াঙ্গেল পেন্টাগন সার্কেল ট্রায়াঙ্গেল এইখিনি তো ইয়াতেও থাকিব ইয়াতেও তিনিটাতে আছে পেন্টাগন সার্কেল ট্রায়াঙ্গেল হেতুও কোনো প্যাটাৰ্ন হোৱা নাই এতিয়া মই অবজার্ভ কৰিম শেডিং ৰিজন বোৰ ঠিক আছে ট্রায়াঙ্গেল প্ৰথমত শেডেড পেন্টাগন বা এটা আকৌ সার্কেল টু শেডেড প্যাটাৰ্নটো তো মিলা নাই ইয়াতে আকৌ সার্কেল এটা শেডেড ইয়াতে এটা পেন্টাগন শেডেড বাট যেতিয়া মই শেডিং পাৰ্ট খিনি চাই আছিলো নহয় মই এটা বস্তু মই জাস্ট নাও ক্লিক কৰিলো কি ক্লিক কৰিছো তিনটা বেলেগ শেপ আছিল এই তিনটা শেপ আছিল হয় নে নাই ভিতৰতো তিনটা শেপ আছে ঠিক আছে এই তিনটা শেপৰ মাজত এট লিস্ট এটা ফিগাৰ আমাৰ শেডেড আছে মই চাইছো ট্রায়াঙ্গেল কেইবাৰ শেড হৈছে 1 2 3 তিনিবাৰ এই পেন্টাগনটো কিমান বাৰ শেড কৰা হৈছে 1 2 এই ইয়াতে এই পেন্টাগনটো মোৰ কিমান বাৰ শেড হৈছে তিনিবাৰ
এই সার্কেলটো দ্যাট মিন্স তিনিবাৰ শেডেড থাকিব লাগে ইয়াতে দুবাৰ হৈ আছে ইয়াতে এটা আৰু ইয়াতে এটা সার্কেল দুবাৰ হৈছে সো মই এনেকুৱা এটা ফিগাৰ উলাম যত সার্কেলও শেডেড থাকিব দ্যাট মিন্স হেতু যদি মই ইয়াতে বহাও এই সার্কেলটো শেডেড থাকিলে মোৰ এটু কাউন্টিংটো কিমান হৈ যাব সার্কেলৰ শেডেড কাউন্টিংটো 3 হৈ যাব সো এনেকে আমি ক্র্যাক কৰিম আমি এটা ইয়াতে উলাম অপশন আছে নে নাই সার্কেলটো শেড থকা সার্কেল শেড থকা মই অপশন নম্বৰ সি চাই আছো দ্যাট মিন্স ইয়াতে অপশন নম্বৰ সি বহিব যত আমাৰ সার্কেলটো এটলিস্ট শেডেড থাকিব so that a counting to me 2 ৰ পৰা 3 কৰিব পাৰি কেনেকে আমি এনেকুৱা টাইপৰ কোৱেশ্চন সলভ কৰো ইমান কমপ্লিকেটেড নহয় বাৰু বাট অলপমান অবজাৰভেশন ভালকে কৰিব লাগিব okay so now let us move on to the next one this is a puzzle okay basically puzzle হয় okay এটো কি দিয়া আছে A B C D E and F A B C D E and F are 6 graduate students graduate hoyote studying in B Borua College studying in B Borua College Guwahati they have offered major in 6 different subjects এই যে 6টা গ্রাজুয়েটস আছিল ইহতে বি বৰুৱা কলেজত পঢ়িছে কোনে কোট গ্রাজুয়েশন কৰিছে হেতু স্পেসিফিকলি কৈ দিয়া নাই কোনে কোট কৰিছে বাট কি সাবজেক্টছত ইহতৰ গ্রাজুয়েশন আছে এইখিনি মোক দিছে কি দিছে ফিজিক্সত কেমিস্ট্রি জুলজি বটানি জিওলজি এন্ড পলিটিক্যাল সায়েন্স ঠিক আছে এইখিনি ইনফরমেশন স্টার্টিংত আমি বুজি পালো এটা কেইটামান পয়েন্টস দিছে এই পয়েন্টস বোৰৰ পৰা আমি গোটেইখিনি পাজলটো ডিৰাইভ কৰিম যে কোনে একচুয়ালি কোনটো মেজৰ লৈ পঢ়াশুনা কৰিছে এই পাজলটো ক্র্যাক কৰাকে আমি উলাব পাৰিম ওকে now কি দি আছে two of them number acha two of them belong to Nogao ঠিক আছে আচ্ছা Nogao two belong to Dibrugarh 6 friends আছে হয় না not friends 6 graduates আছে two of them belong to Nogao next two belong to Dibrugarh okay Dibrugarh aru the remaining two are local acha remaining two are what local 4 5 6 counting to basic 5 6 7 and the remaining two are two of them belong to Nogao two of them acha to 3 no hoy 2 hobo lagisile moi 3 likhisu bula 2 aru eketa local hoy ঠিক আছে local means Guwahati আছে since B Borua college Guwahati re hobo okay local hoy now ki di ase A and F belong to Nogao iman kini gom pai golu je A aru F they are from what they are from Nogao মই ইয়াতে লিখি দিও হা A আৰু F নগাঁৱৰ হয় ঠিক আছে নেক্সট কি দি আছে belong to Nogao B belongs to Dibrugarh আচ্ছা ইয়াতে B ডিব্ৰুগড়ৰ হয় মানখিনি মই গম পালো দুজনৰ মাজত B at least B ৰ কথা গম পালো and C is local আচ্ছা C হয় local ঠিক আছে হৈ গল D is local আচ্ছা D ও local হয় D is local and has a major in zoology আচ্ছা D ৰ zoology major হয় ঠিক আছে ইমানখিনি ইনফরমেশন আমি পালো now A has major in chemistry acha A code ase logger ase ar tar chemistry asile major ঠিক আছে chemistry while E's major subject is geology acha eta tomalogo kotha koa 6 জন friends asile baki ketar sob information pai gulo kune code asile ir বিষয়ে to কোৱা নাই ই করে asile so মই এটা বস্তু খালি ঠাই চাই আছো ডিব্ৰুগড়ৰ কিন্তু এটা মানুহ ওলাইছে অকল বি so ই বিষয়ে যেতিয়া একো কোৱা নাই ই কোড থাকিব ই that means ই belongs from ডিব্ৰুগড় only so ইয়াতে ই থাকিব গম পাই গলো ইৰ বিষয় কি দিয়া আছে ইৰ মেজৰ কোড আছিল জিওলজি আছিল ঠিক আছে is it visible মই সাইডত লিখি আছো যে এখিনি ভিজিবল হৈ আছে না নাই okay is major is geology one student belonging to Nogao is an art student acha art student to কেনেকুৱা কিবা দিয়া নাই বাট মই গম পাও যে বাকি কেটা সব এইটো physics chemistry zoology botany এখানে আমাৰ সায়েন্সৰ সাবজেক্টস হয় অকল জিওলজি আৰু পলিটিক্যাল সায়েন্স আমাৰ আৰ্টছৰ সাবজেক্ট হয় জিওলজি মেজৰ তো অলৰেডি ইএল হৈছে সো এটা মোক কৈছে যে এজন মানুহ আছে নগৰ পৰা যাৰ মেজৰ টু আৰ্টছৰ হয় ঠিক আছে আর আর্ট স্টুডেন্টৰ হয় আৰু আর্ট স্টুডেন্টৰ মেজৰ অকল এটাই সাবজেক্ট ৰৈ গৈছে হেতু হল পলিটিক্যাল সায়েন্স মই নগৰ পৰা গম পাই গৈছো যে A chemistry major asile অকল এতিয়া ৰৈ গল কোন F ৰ মেজৰ ক'ত থাকিব F নগাঁৱৰ asile আর তার মেজর কোড থাকিব পলিটিক্যাল সায়েন্সত ঠিক আছে পলিটিক্যাল সায়েন্স গোটেখিনি উলালো সবৰে মেজৰ উলাইছে অকল সি আৰু বি ৰ বিষয়ে একো কোৱা নাই নাও স্টুডেন্টস হেলিং ফ্রম ডিব্ৰুগড় জুনে ডিব্ৰুগড়ৰ পৰা আছে
have not offered majored in physics. That means students ডিব্ৰুগড়ৰ যোনখিনি আছে তেওঁ ফিজিক্সত মেজৰ পোৱা নাই ইয়াতে ডিব্ৰুগড়ৰ অকল বি আছে এতিয়া বৰ্তমান হি যদি ফিজিক্সত পোৱা নাই হি সাগে বটানিত পাইছে বিকজ জুলজি বাকি কেনেটো মই পাই গল অলৰেডি কেমিস্ট্ৰি হৈ গল জুলজি হৈ গল জিওলজি হৈ গল পলিটিক্যাল সায়েন্স হৈ গৈছে ফিজিক্সত যদি ডিব্ৰুগড়ৰ মানুহটো মেজৰ পোৱা নাই অকল এটা সাবজেক্ট মোৰ হৈ গৈছে কোনটো ৰৈছে বটানি সো বি কিহত মেজৰ আছিলে বি মেজৰ আছিলে আমাৰ বটানিত ওকে নাও ওকে গোটেখিনি হৈ গল এতিয়া সি বিষয় একো পোৱা নাছিলে সি কি হ'ব সি ফিজিক্স সি মেজৰ ক'ত থাকিব সি মেজৰ ফিজিক্সত থাকিব আৰু সি কি আছিলে সি কিন্তু লোকেল আছিলে ওকে সি ওয়াজ লোকেল গোটেখিনি ইহতৰ মানে প্লেস কৰ পৰা ইহতে বিলং কৰে সবৰে উলালো কাৰ ক'ত মেজৰ আছিলে গোটেখিনি উলালো এতিয়া মোক কোৱেশ্চনটো কি খুদিছে এটো মই সলভ কৰিব গৈ আছো which of the following combinations of students and major subject is not correct ইয়াতে কেটামান কম্বিনেশন দিয়া আছে কোনটো not correct হয় ভুল এটা দিয়া আছে A chemistry major yes of course A to chemistry major আছে এটো correct হয় C physics yes C physics ৰ major আছে F political science F code F ইয়াতে F ৰ বিষয়ত yes F ৰ major to political science আছে এটোও correct হয় B geology B কিন্তু জিওলজি নাছিলে বি মেজৰ কি আছিল আমাৰ বি মেজৰ বটানি আছিল দ্যাট মিন্স এই কম্বিনেশনটো আমাৰ কি ইনকারেক্ট হয় সো এটা অপশন আমাৰ কোনটো কারেক্ট হ'ব অপশন ডি উইল বি কারেক্ট ওকে এনেকুৱা টাইপৰ কোৱেশ্চন আহে ইমান টান বা ইমানো ডিফিকাল্ট আমাৰ পাজলস নহয় যোনখিনি পাজলস আমাৰ মেইনলি আমাৰ বেংকিং এক্সামত আহে এইখিনি ডুয়েবল হয় বাট ইয়েস আমাৰ অলপমান নলেজ খিনি থাকিব লাগিব আমাৰ অলপমান ডেইলি প্ৰেক্টিস দিব লাগিব এট লিষ্ট 1 to 2 hours আমাৰ CSAT ৰ কাৰণে ৰাখিব লাগিব so that আমি এনেকুৱা এটা সময় মানে এনেকুৱা এটা সিচুৱেচনত নাথাকো যে আমাৰ পেপাৰ 1 টো বহুত ভাল হৈছে বাট মই একদম সময় দিয়া নাছিলো CSAT পেপাৰ তাতে বেয়া হৈ গল আৰু লাইক গড ফৰবিড এনেকুৱা নহয় যে মানে তাতে ক্লিয়াৰ নহল ফৰ দিস থিং so অলপমান সময় হলো আমাক CSAT ত ডেইলি অলপমান দিব লাগিব ওকে so now let us move on to the next one please try once coding decoding or bahut keta koralo yate cat or eta coding dia ase CAT cat kiman dia ase 050322 amak ulabo ki dise amak dog ulabo dise tumaloke olopman try kora and let me take a water break easy হয় অলপমান যেতিয়া এটো actually alpha numeric series হয় numeric means number to আছে এটাৰ লগত কিবা related means numberৰ কিবা খেল থাকিব তোমালোকে কবা মেম এতিয়া CAT লগত কি নাম্বাৰ আমি ইমাজিন কৰিব পাৰি মই স্টাৰ্টিংত যেকেটা মই alpha numeric series কৰলো তাতে কিন্তু মই ফাৰ্স্ট alphabets বোৰ যেটা লিখিছো তোমালোকে মন কৰিছে alphabetৰ কি নিজৰ পজিশন নাই নেকি যেনেকে ফাৰ্স্টত A থাকে সো A পজিশন ফাৰ্স্ট হ'ব 06709 ওকে মই চাই আছো মই কৰা নাই বাৰু মই এটা সলভ কৰিম তোমাৰটো কাৰেক্ট হ'ব পাৰে মই চাই দিম সো এটা alphabetsৰ এই alphabet seriesৰ ইহঁতৰ এটা পজিশন থাকে সো মই পজিশন খিনি মই তোমালোকক দেখাই আছো যেনেকে A B C D E F G H I J K L M N O P Q R S T U V W X Y Z so যেনেকে A position 1 B2 C3 D4 5 6 7 8 9 10 11 12 and 13 সদায় 13 কে ব্ৰেক কৰিব সিন্স আমি জানো alphabets আমাৰ 26 হয় দুটা ৰো বনাব 13 কে ডিভাইড কৰিব ইটো আমাৰ 14 15 16just a minute
ঠিক আছে বহুত সময় হৈ গ'ল কিন্তু চাই নেকি 5-6 minutes আছে মই এটা লিখি আছিলো ফটকে ষ্টপ হৈ গ'ল ও শ্বেয়াৰ লাগি গৈছে তো এটো টাচ কৰো ওকে অলপমান মানে পুৰে ভুলতে কিবা টাচ লাগাৰ পিছত এটো অলপমান এক্সপোৰ্ট হৈ আছে সো বৰ্তমান মই বোৰ্ডত কিবা কৰিব নোৱাৰি ৰখিব লাগিব এইখিনি যেতিয়া এক্সপোৰ্ট কমপ্লিট হৈ যাব তেতিয়াহে মই কিবা এটা ফাংচন ইয়াতে ক্যাৰি আউট কৰিব পাৰিম বৰ্তমান নোৱাৰো মানে সাপোজ ইয়াতে মোৰে টাচ লাগাতে এটো এনেকুৱা হৈছে সো হেতুৱে ক'ব পাৰো আৰু তোমালোকে এতিয়া কেনেকে পঢ়ি আছা এক্সামটো আহিলে আৰু আজি 5th হয় 5th জুন হয় এমাহ আছে আৰু ভালকে পঢ়ি আছা নে নাই আৰু সিন্স মই ৰিজনিং খিনিয়ে পঢ়া বাৰু মই নাজানো GS1 পেপাৰ বস্তুখিনি মই মোৰ ফালৰ পৰা তোমালোকক এই কেইটামান টিপস দিব পাৰো ওকে ওকে সো এতিয়া বৰ্তমান মই পাৰিম ঠিক আছে টিপস বাৰু লাষ্টত দিম এন্ডিঙত দিম বাট এতিয়া যেতিয়া মই এটা সাম এটা লৈ কৰি আছিলো আকৌ মানে লেট মি কন্টিনিউ ওকে সো এটো হ'ব 14 এতে হ'ব 15 16 17 18 19 20 21 22 23 24 25 and 26 so eketa hol amar alphabets of position right so etia cat C position ki CAT ihotor position ki moi first likhim C is 3 A is 1 T is 20 ঠিক আছে so 3 1 আৰু 20 but মই এটা বস্তু চাই আছো C নাম্বাৰ খুনিটো বেলেগ দিয়া আছে আৰু এটা মানে বস্তু আহিছে যে 3 এর লগত মই যদি +2 কৰো মই কিন্তু 5 পাই আছো ঠিক আছে 1 এর লগত যদি মই +2 কৰো মই কিন্তু 3 পাই আছো 20 এর লগত যদি মই +2 কৰো মই কিন্তু 22 পাই আছো ঠিক আছে দ্যাট মিন্স বাস ক্র্যাক হৈ গল পজিশন ভ্যালু খিনি উলাম যেনেকে DOG ডগ আছে ইয়াতে কি হ'ব 4 EJ 15 হ'ব সাগে ও yes G7 so এই কেটা আমি উলাম ফার্স্ট আৰু তাৰ লগত কি কমন কি নাম্বাৰ প্লাস হৈ আছে ইহতৰ পজিশন ভ্যালু +2 কি হৈ আছিল ইয়াতে পজিশন ভ্যালু +2 ঠিক আছে সো +2 কৰিম 4 লগত প্লাস কৰিলে 6 এটো প্লাস কৰিলে 17 প্লাস কৰিলে আমাৰ এটো 9 6 17 and 9 6 17 and 9 Deepa your answer is absolutely correct it will be option number B 61709 is the correct answer so let us move on to the next one eto ke dia ase distance and direction a man walks 6 km to north ঠিক আছে এটা তোমালোকে নর্থ সাউথ সাগে গমে পোৱা এটো হয় আমাৰ নর্থ পজিশন এটো সাউথ এটো আমাৰ ইস্ট এটো আমাৰ ওয়েস্ট ইমান কিনো জানিবই লাগিব হয় না a man walks 6 km north 6 north ফালে গৈ আছে কিমান 6 km then turns right through 90 degree and walks 8 km যেতিয়া আমি নর্থ ফালে যাও এটো লেফট এটো রাইট সো রাইট টার্ন লৈছে that means এনেকে গৈছে takes then turns right through 90 degree and walks 8 km okay 8 km goal then he turns south and walks 3 km south কত আছে তলত আছে নে নাই so এনেকে আহিছে আৰু কিমান বেছি খুস্কা নাই 3 km ইয়াৰে পৰা ইয়ালৈকে যদি আমাৰ 6 আছিলে 3 টো আমাৰ আধাতে থাকিব okay then কি দিয়া আছে again he turns right through 90 degrees and walks 4 km এটা যদি আমাৰ সাউথৰ ফালে থাকো নহয় সাউথৰ ফালে কিন্তু আমাৰ ৰাইট সাইড এফালে নহয় এফালে থাকে ঠিক আছে এনেকে এটা ৰাইট টাৰ্ন মাৰিছে আৰু কিমান ওয়াক কৰিছে 4 কিলোমিটাৰ সো এই গোটেইখিনি ইয়াৰে পৰা ইয়ালৈকে যদি 8 হয় 4 টো মোৰ আধা হ'ব সো ইয়াৰ পৰা ইয়ালৈকে 3 আৰু ইয়াতে আমাৰ 4 নাও ইমানখিনি বনালে মোক কি সুধিছে how far is he now from his starting point এটো মোৰ starting point আছিলে এটো মোৰ ending point মোক এটো ওলাব দিছে হয় নে নাই সো মই কেনেকে ওলাম shortest distance তুমি কেনেকে ওলাম বাস অলপমান লজিক কি
ইয়াৰে পৰা ইয়ালৈকে যদি 4 so that definitely এটো আমাৰ 4 হ'ব হয় নে নাই এই গোটেইখিনি যদি 6 ইমানখিনি যদি 3 so মোৰ ইমানখিনিও কি হ'ব 3 এ হ'ব হয় নে নাই ইয়াতে 3 এ হ'ব লাগিব 6 টনৰ গোটেইখিনি হয় so এটো আমাৰ পাইথাগোৰাছ থিওৰেম লগাব নোৱাৰো নেকি পাৰো definitely এটো মই যদি suppose a আৰু c বুলি দাও দিম ac square is equal to কি হ'ব 3 square plus 4 square ac square is equals to 9 plus 16 ac square is equals to 25 ac is equals to 5 kilometer so ইয়াতে আমাৰ shortest distance টো কিমান আহি আছে option number c 5 kilometer okay next one nowadays most of the offices have gone paperless to the extent possible because এটা statement দিব ইহতৰ দুটা আৰু তিনিটা এনেকুৱা reasons দিয়া থাকে এই কেটা reasons বোৰ valid হয় নে না এইখিনি আমাক সুধিব just বহুত easy simple আমাৰ knowledge খিনি লাগিব আৰু যিমানখিনি আমাৰ information আছে বাস ইমানখিনি ক'ব লাগিব তাৰ বাহিৰত কিন্তু আমি নিজে কিবা মানে নিজৰ opinionটো দিব নোৱাৰি যেনেকৈ কৈছে যে most of the offices have gone paperless আজিকালি paperless হৈ গৈছে আমি files maintain নকৰো আমি কি আমাৰ database থাকে আমাৰ বস্তুখিনি আমি কম্পিউটাৰত সেভ কৰি থৈ দিও ঠিক আছে এনেকৈ তো আমি পেপাৰ সেভ কৰিব পাৰিছো to the extent possible because iman extent আমি কিয় paperless গৈ আছো দুটা ৰিজন দিয়া আছে a paperless office is environment friendly এটা paperless office environment of course paper to কৰ পৰা আহিছে গছৰ পৰা আহি আছে যদি আমি paperless completely গুছি যাও তো paper বোৰ আমাৰ সেভ থাকিব সেভ হ'ব paper সেভ হলে কি হ'ব আমি আমাৰ trees বোৰ থাকিব হয় নে নাই so first one is correct মই মানো first one is correct now next one paper is very costly nowadays এটা এই যে সেন্টেন্স টো দিয়া আছে এই যে স্টেটমেন্ট টো দিছে এটো কি মোৰ ফার্স্ট স্টার্টিং অর দেখি দিয়া আছে নহয় most of the offices have gone paperless to the extent possible পইচাৰ কথাটো কোনো মেনশনে কৰা নাই যে কিবা কোম্পানীৰ বাজেটৰ প্ৰবলেম হৈ আছে যাৰ বাবে আমি পেপাৰলেছ হৈছো যোনখিনি মোক কোৱা নাই ইনফৰমেশন খিনি মই কিয় তাক মই কাৰেক্ট বুলি ধৰিব যাম এটো নহব so my number 2 statement to correct নহয় অকল ফার্স্ট হ'ব because ইখিনি at least আমি গম পাও যে আমি পেপারলেস যোৱাৰ কাৰণটো হেতুৱে because we want the environment to be safe so first one is correct so ইয়াতে সুধিছে which choose the correct alternative ইয়াতে second to wrong হ'ব only one is correct অকল one correct হ'ব okay ঠিক আছে I hope I am clear now next one is the government is encouraging the use of electric vehicle আজিকালি গভর্নমেন্টে electric vehicle use কৰিব encourage কৰে definitely the reasons থাকিব government যেতিয়া কিবা এটা বস্তু encourage কৰিব not just for fun for the welfare of the people তেনেকুৱা কিবা for the welfare of the people for the welfare of the nation for the welfare of the environment তেনেকুৱা কিবা এটা motive থকাকে মানে কিবা এনেকুৱা statement এটা দিয়ে so যেতিয়া government encourage কৰিছে to use the vehicles which vehicles electric vehicles so তাৰে দুটা reason ইয়াতে state কৰিছে কোনটো correct হয় হেতু মোক ক'ব লাগিব fossil fuel will not last forever of course এতিয়া আমাৰ fossil fuels বোৰ যোনটো ফৰ্ম হ'ব তো কিমান millions of years লাগি যায় তো আমি যোনখিনি অলৰেডি পাইছো fossil fuelৰ পৰা আমাৰ যোনখিনি আমাৰ চলি আছে non renewable energy বোৰ যোনখিনি আমি ৰিনিউ কৰিব নোৱাৰি once used আকৌ নোৱাৰি মেখিনি পাব সো আমি যদি এনেকে মানে non judiciously use কৰি থাকো বস্তুখিনি তেতিয়া আমাৰ কি হ'ব আমাৰ এনেকুৱা এটা সময় থাকিব যত আমাৰ কোনো ৰিসোৰ্সেস না থাকিব ৰাইট সো তাৰ বাবে কিবা এটা অল্টাৰনেটিভ থাকিবই লাগিব যেনেকৈ আমাৰ গভৰ্নমেন্টে এতিয়া বহুত অল্টাৰনেটিভ প্ৰজেক্ট ষ্টাৰ্ট কৰিছে গ্ৰীণ এমোনিয়া মিন্স ৰিনিউৱেবল এনাৰ্জিৰ পৰা যোনখিনি আমাৰ এমোনিয়াবোৰ আহি আছে গ্ৰীণ হাইড্ৰোজেন ট্ৰেইনছবোৰ আজিকালি লঞ্চ হৈ আছে লাহে লাহে এইবোৰ প্ৰজেক্টছ আমাৰ গভৰ্নমেন্টে আনিছে so that আমি completely fossil fuelৰ ওপৰত ডিপেন্ডেন্ট না থাকো because fossil fuel will actually not last forever এটা সময় গৈতো শেষ হৈ গলে আৰু আমাৰ তাত যদি কোনো অল্টাৰনেটিভ না থাকে আমি যদি এই fossil fuels বোৰ থকা সময়ত তাৰ ইউজ কৰাকে আমি যদি কিবা অল্টাৰনেটিভ কোনো বনোৱা নাই আমি কিবা ৰেডি থকা নাই for the future then we will be in very big problem in the future so তাৰ বাবে so first number to মই চাই আছো it is correct because government হেকাৰণে encourage কৰিব because fossil fuels will never last forever এটা সময়ত গৈ শেষ হ'ব আৰু fossil fuels takes long time to form ইমান দিন তো মানুহে না থাকিব ঠিক আছে তাৰ পিছত ফৰ্ম হোৱাৰ পিছতো কি হ'ব that is not required so first one is definitely correct electric vehicle do not cause pollution yes electric vehicle আমাৰ যেনেকুৱা পেট্ৰল ডিজেলৰ পৰা যিমানখিনি আমাৰ সালফাৰ ডাইঅক্সাইড নাইট্ৰজেন ডাইঅক্সাইড আমাৰ এনভায়ৰনমেন্টৰ কাৰণে ইমান হাৰ্মফুল হৈ আছে এই গ্লোবাল ওয়াৰ্মিংৰ ৰিজন কেইটামান আছে ইমানখিনি যে হাৰ্মফুল গ্যাসেসবোৰ কিন্তু ইলেক্ট্ৰিক ভেহিকলে ৰিলিজ নকৰে সো সেই কাৰণে গভৰ্নমেন্টে আমাক কি এই সেগমেন্টৰ ওপৰত গভৰ্নমেন্টে এনকাৰেজ কিয় কৰিছে ইলেক্ট্ৰিক ভেহিকল ইউজ কৰিব বিকজ ডেফিনেটলি
Fossil fuels will not last forever, and electric vehicles, they do not cause pollution as much as the pollution is created from the petrol and diesel vehicles. So moi dutai moi correct manisu. So yate mor option kuntu correct hobo? Both 1 and 2 alternatives are correct. Both 1 and 2 options are correct. Speed up, ma'am. Okay. Dengue is spreading alarmingly in certain pockets of the city. Therefore, fumigation should be. Dengue eta bemar hoy mosquito female Aedes pora spread hoy, bite from a mosquito. So, fumigation should be carried out in a wall footing in the affected area. Fumigation means what? Is enike je gas ketaman tumaloke jodi gome pa evening homoyat government follow pora ketaman areas ot a gas eta release kore. A gas board ki hoy? Junkhini amar females, junkhini amar means mosquitoes board thake ba breed kori thake kot ekhini amar মানে মৰি যায়. So that should be carried out, and this is definitely correct. Etu to correct hobo. Residents should be advised to avoid non-vegetarian foods. But eitu kintu mila nai. Dengue is caused because from the bite of the Aedes mosquito, not from eating non-vegetarian food. Food or logot kuno bostor relation e nai. Etu kuno contagious bemar nohoy je kiba contaminate koi dise, so etu hoi jabo. Kiba consume korile amar he bemar tu hobo nohoy. From the bite of a mosquito, dengue is spread. So etu to amar second to nohoy. Second to kuno relevant eta point dia nai. So yate option number 1 to correct hobo. Jun to hobo option A, only 1 is correct. Okay. Yes, only 1 is correct. You are riding your bike in an isolated stretch of a highway. Bhalke ekhini means ethics. Apolokor ethics board check kore je kenuka since you will jodi APSC dibo goi ase, you are going to become an officer, you are going to look after certain area, you will be working for the welfare of the people. So ekhiniও test koribo lagibo ji kono manuhe to aru eta seat boi jabo nware. So you are riding your bike in an isolated stretch of highway about 100 meter behind a scooter is. And a scooter is going ase tar 100 meter durot apune pisot ase. Thik ase? Suddenly a car overtakes you and knocks down the scooter is unfortunately and tries to flee from the scene. What will you do? Tumi ji is behind asa, tumi saisa eta car tumak overtake korake scooter is to ke hit korake dori gusi gol. Ei scene or pa mane polale. Thik ase? So eta tumi ki koriba enuka situation ot? Run away from the scene as quickly as possible? Definitely not. Pursue the culprit vehicle at breakneck speed with the intention of crashing the entire engine? Definitely not. Nijor karone harmful. Moi manujon juntu porise tak first moi check korim thik ase na nai. Attend the victim of the accident and call for 108 ambulance service if required. Wait for the other people to arrive at the spot. No, definitely not. We will be going with option 3. Option C. So iman kini eyate expect koribo laga nai, tumaloke nijo gom poa ki koribo lage as a human. Okay. Now you ordered food for ₹1000 on a food delivery app and paid online. The delivery boy, after delivering the food packet, suggested that from the next time onward, you should order food on cash on delivery mode. Then he would deliver the food at half the actual price. You understand that this is a scam, but a win-win arrangement, you and the delivery boy at the expense of the food delivery app. What you will do? Tumi 1000 rupees bostu anisa, delivery boy to ahi tumak poisa dise, bostu to deliver korise aru tumak next time opor suggest korise je do not order for the app opor koribo nalage. Sorry, app opor nohoy cash on delivery koribo, so that apunak moi half price dibo parim. Tumi gom pai gosa etu eta scam hoy, etu eta mane cheat kora hoy ase app, but tetia tumi ki koriba? Take advantage of the situation, go by the suggestion of the food delivery boy? No, ebur nokoru. Just ignore the suggestion, forget the incident. Manuhe kore, but as an officer jeti apuni oi seat tate bohibo, you will be looking after the people. Etia enuko type thought ahibo nuare. Highlight the incident in social media platform, tagging the CEO of the food delivery app. Give a moral lecture. Moral lecture delivery boy di eku kam nohobo. Enuko eta kam koribo lagibo juntu eta impact koribo. Manuhe gom pabo je enuka hoy ase ami, so that from the next time ami enuko nokoru. So this will be correct. Option C will be correct. Okay. Now, you experienced racial abuse. Racial means regarding color. Dark skin, brown skin, fair skin. Jetia amak mane a skin or color upor kiba amak mane jhukai ba tease kore, insult de, that is called racial abuse while visiting a foreign country. What will you do? Of course, if you are visiting Europe, if you are visiting America, visiting the United Kingdom,
So that is fair skin hoy. And of course we Indians have little tan skin, we have brown skin. So that is jodi ami racial abuse face koru, so what should be our response to that? Amar response to ki thakibo lagibo? Move away from the scene without uttering a word. Bohote koribo, but তুমি as a citizen, as a মানে জাগ্রত নাগরিক কি করিব? No, we will not do this. Quarrel with the abuser, definitely not. Try to become friendly with the abuser. Why we will be friendly with the abuser? Calmly tell the abuser that what he has done is wrong and that you are going to report the matter to the authority. Definitely authority help lobo lagibo, since amar rights ase. We will not be like, we should not be discriminated on the basis of our color, creed and everything. So their option number D should be correct, right? Next, this one, eto amar Venn diagram er upor exam ot ahe kintu thik ase. If the square represents trader, acha square to amar traders represent korise, okay. Circle represents football, circle to ki represent kori ase? Football, football lovers, okay, football june bhal pai, football lovers. And the triangle represents women who love football, women who love football, ঠিক আছে. Now then which slice, it is slice means এটা part, এটা টুকরা, which slice represents women who love football but are not traders, means women june football bhal পায় but traders নহয়. মই চাই আছো ই হ'ব option. Why? Because triangle to মোক কি denote কৰে? women who love football. That means এই গোটেইখিনি triangle to women june football bhal পায় represent কৰি আছে. মোক ইয়াতে সুধিছে women who love football but are not trader. Trader হ'ব নোৱাৰে. Trader হলে কি হ'ব? Trader হলে এইখিনি পাৰত সোমাই থাকিব লাগিব আৰু ই তো এই স্কয়াৰৰ ভিতৰ সোমাই থাকা নাই. That means women who love football are not traders বুলি ওলাব দিছে. ট্ৰেডাৰো নহয়, ই তো ইয়াতে সোমাই নাই, ট্ৰেডাৰ নহয়. So ইয়াতে option number E will be correct. আমাৰ ইয়াতে B to correct হ'ব. Okay, this was easy. Next, if bus is related to car, acha কিবা recording নহয় ৰে, কি আছে? bus যদি কাৰৰ লগত to relate থাকে, ঠিক আছে. দুটাই land transport হয় আমাৰ, ঠিক আছে, land transport হয়. Next, river would be related to, river কাৰ লগত related থাকিব কবচোন ইয়াৰে পৰা? Definitely not with swimming pool, lake নহয়, pond নহয়, stream or লগত, because a stream is a small river only. Okay, stream is a small river, so they will be related. Just like bus aru car land transport hoy, dutare sarita wheels thake, kiba eta relation ase, eta dangor hoy, eta horu hoy, bus to dangor, car to horu, same river to dangor hoy. Stream too is a part of a river, small part of a river is called a stream. So amar eta option number A hobo. It was also easy. Now next one, ako alphabet series er upor ahile, consider the following sequence of pairs of alphabet: A, K, B, L, N. Okay, sound কি আছে? A প্ৰথমটো first group or first alphabet second group or first alphabet er লগত মিলিব, means related থাকিব. A, B, তাৰ পিছত C থাকিব লাগে, C দিয়া নাই. D, C মাজতে skip কৰিছে. A, B, A এর পিছত ডাইরেক্ট B টো লিখিছে, মাজত C কে skip কৰিছে. D, E, F, G, means এতিয়া কেনেকুৱা pattern? First to just next alphabet লিখিছে, তাৰ পিছত এটাকে skip কৰিছে, তাৰ পিছত দুটাকে skip কৰিছে. তো pattern মতে মই G পিছত তিনিটাকে skip কৰিম. G, H, I, J, K হ'ব ইয়াত. ইয়াতে কি হ'ব আমাৰ? K, H, I, J, K. ইয়াতে K থকা এই দুটাটো নহব, K নাই, দুটা অপচন আছে. দ্যাট মিন্স এতিয়া মই সেকেন্ড টু সলভ কৰিব লাগিব, অকল এটা দিলে মই ইজিলি টিক কৰিলো হয়. সেকেন্ড টু কি দি আছে? K, L, M, N, মাজত M, N, O, P, Q, R, S, T, U হ'ব লাগে. So ইয়াতে কি হ'ব? আমাৰ ইয়াতে U থাকিব. K, U will be correct. Option C is also wrong. ইয়াতে K, U হ'ব. Next, G, Q ৰ পিছত কোন আহিব? K, U will come. Okay, easy. T, O. Okay, stream, T, O. T, O নহয়, K, U. Where is T, O? তো নাই ইয়াতে. Typing mistake হৈছে চাগে তোমাৰ. Next, the following two arithmetic operations. Arithmetic operations, numbers, operations means plus minus divide multiply. ঠিক আছে? In the following two arithmetic operations,
the numbers are correct, number bor correct hoy, but the operations are mixed up except the equal to sign. tar mane ki ei je 9 plus 5 equals to 20 into 25, numbers bor correct ase, equal to place of correct ase, but kiba eta mix up hoy ase. That means moi gom pao 9 plus 5 koile to iman diholiya number na pao. That means a plus 2 yate ahibo lagisile. So eneka hobo lagisile 9 into 5 yate ki hobo lagisile 20 plus 25 tete he correct hoy ase 45 equals to 45. So means exchange hoy ase yate plus or jagat ki likhibo lagibo into, plus or thai ki likhibo lagibo into, iman khini gom palo. Yate ki hobo 76 divide by 60 korile 64 minus 4 মানে কি 60 আমি নাপাও কিন্তু তার মানে আকো গম পাই গৈছো ডিভাইড আৰু মাইনাস টু এক্সচেঞ্জ হ'ব, ডিভাইড আৰু মাইনাস টু এক্সচেঞ্জ হলে এটো মাইনাস হ'ব 60 এতে ডিভাইড কৰিলে কিমান হ'ব 4 দুটাতে কি আনসার আহিব এতে দুটাৰে আনসার আহিব 16 আৰু 16 আকো এটা বস্তু গম পাই গলো যে ডিভাইডৰ জাগাত মই কি বহাব লাগিব ডিভাইডৰ জাগাত মই মাইনাস বহাব লাগিব এই দুটা মই উলালো ঠিক আছে next কি খুদিছে under this new usage of operation which of the following operations is valid first to sound plus or thai কি আহিব লাগিব plus or thai into আহিব লাগিব into আহিলে তো বহুত ডাঙৰ এটা নাম্বাৰ আহিব 7 into 35 0 equal to কোনটো হ'ব নেকি মই ট্রাই নকৰো মই এটো ক্যান্সেল আউট কৰিম ঠিক আছে this is wrong অলপমান বুদ্ধি লব লাগিব এটা বহি যেতিয়া মই গম পাই গৈছো যে আচ্ছা ডিভাইডৰ ঠাইত মই মাইনাস লিখি প্লাসৰ ঠাইত মই মাল্টিপ্লাই কৰি এটা মই গোটেইখিনি সলভ কৰাকে নবহু নহয় মই যেতিয়া চাইছো প্লাস আছে আৰু মই জানো প্লাসৰ কোড ইয়াতে বৰ্তমান মাল্টিপ্লাই দিয়া আছে ইমান ডাঙৰ নাম্বাৰটো কোনোদিনও গৈ 0 নহব সো তাৰ কাৰণে মই এটো ক্যান্সেল কৰো মই চেক নকৰো মই নেক্সট চাম মাইনাসৰ জাগাত মই কি দিব দিছে ডিভাইড দিব দিছে 35 ইয়াতে যদি মই 35 ৰ পিছত ডিভাইড 35 ডিভাইড বাই 4 কইলে কমপ্লিটলি ডিভিজিবল যাবনে নাই না যায় চেক নকৰো না যায় থাকিলে কেনেকে 0 আহিব এটো কৰিম ডিভাইড যে দিয়া আছে ডিভাইডৰ প্লেছত মোক কি দিব দিছে মাইনাস কৰিব দিছে মই চাও অপশন সি মই চেক কৰিছো 4 ডিভাইডৰ প্লেছত মই মাইনাস দি ইনটু প্লেছত মই কি দিব দিছে প্লাস দিব দিছে 35 মাইনাসৰ প্লেছত মোক কি দিব দিছে ডিভাইড বহিব আৰু তাৰ পিছত কি আছে 35 ডিভাইড বাই 3 আৰু প্লাসৰ প্লেছত কি বহিব মাল্টিপ্লাই ইনটু 7 চাও হা এটো এনেকে থৈ দিম প্লাস এই দুটা ডিভাইড কৰিলে বিকজ বদমাস রুল আকৌ টাচ হোৱাকে এক্সপোর্ট হৈ গৈছে আৰু ৰখিব লাগিব দে বিকজ অলপমান এটা টাচ হলে এটো এক্সপোর্টিং পিডিএফ হৈ আছে এতিয়া মই কিবা অপাৰেশনস কৰিব নোৱাৰিম
ওকে এতিয়া এটো ডিভাইড কৰিম ফাৰ্স্ট মই 35 ডিভাইড বাই 3 কৰিলে কিন্তু কমপ্লিট ডিভিজন নহয় সো এটো মই চেক নকৰো চেক মই নকৰো এইখিনি দ্যাট মিন্স এতিয়া মই গমে পাই গৈছো যে অপচন ডি হ'ব তথাপিও আমি অপচন ডি টু ফৰ আৱাৰ ওন কনভিনিয়েন্স এবাৰ চেক কৰাকে চাম যে কাৰেক্ট আহিছে না নাই মাল্টিপ্লাই ঠাইত কি দিব দিছে মাল্টিপ্লাই ঠাইত প্লাস বহিব মাইনাসৰ ঠাইত তোমাৰ ডিভাইড বহিব তাৰ পিছত ডিভাইডৰ ঠাইত আমাৰ কি বহিব ডিভাইডৰ ঠাইত সাগে আমাৰ মাইনাস বহিব হয় না নাই আৰু প্লাস প্লাসৰ প্লেছত মাল্টিপ্লাই বহিব ইমানখিনি আমি চেক কৰিম মই গম পাও এখানে ডিভাইড হয় ডিভাইড বদমাস রুল হিসেবে ফার্স্ট ডিভাইড হবো 7 plus 35 divided by 7 is what 5 minus multiply হবো তার পিছত ইমানখিনি 12 আৰু 7 plus 5 is 12 12 minus 12 is 0 so that means option number D is correct okay option number D is correct next আকৌ এটো distance direction এর উপর A and B start walking in opposite direction আচ্ছা suppose এতে এই দুজনে A আৰু B ইয়াতে আছে A আৰু B ইয়াতে আছে এতিয়া দুজনে opposite direction move কৰা start কৰিলে A covers 3 km suppose এনেকে গৈছে A covers 3 km A ফালে গৈছে and B covers 4 km okay B 4 km cover কৰিছে right then A turns right and walks 4 km A ফালে west ফালে right কিন্তু আমাৰ কোত হয় ওপৰত হয় so A এনেকে যাব কিমান গৈছে 4 km গৈছে ঠিক আছে B turns left and walks 3 km ইষ্টৰ ফালে ডাইৰেকশন থাকিলে আমাৰ লেফট ওপৰত হয় কিমান ওয়াক কৰিছে 3 কিলোমিটাৰ ওয়াক কৰিছে ঠিক আছে হাউ ফাৰ ইজ ইচ ফ্ৰম দ্য ষ্টাৰ্টিং পইণ্ট এ টু ষ্টাৰ্টিং পইণ্ট এ টু ফাইনাল ইহঁতৰ পজিশন এ টু ষ্টাৰ্টিং পইণ্ট ফাইনালি ক'ত গৈছিলে ইয়াতে ইমান সহজ তোমালোকে এটো গম পোৱা নে নাই পাইথাগোৰিয়ান ট্ৰিপলেট ওলাব পাৰে পাইথাগোৰিয়ান ট্ৰিপলেট মিন্স 3 4 5 এই কেইটাক যদি মই পাইথাগোৰাছ থিওৰামত বহাও মই কি পাম মই এটো স্যাটিসফাই হ'ব আৰু এটা আছে 6 আৰু এটা নহয় বহুত আছে এইকেইটা মনত ৰাখিলে মানে আমাৰ সলভ কৰি থাকিব নালাগে মই যেতিয়া চাইছো 4 আৰু 3 আছে পাইথাগোৰিয়ান ট্ৰিপলেট আৰু এটা কি হ'ব ইখিনি আমাৰ 5 হ'ব so that means the answer will be what 5 km here 6 8 10 এটো এটা পাইথাগোৰিয়ান ট্ৰিপলেট হয় that means 6 square plus 8 square 6 square 36 8 square 64 36 plus 64 100 100 or square 8 or square কিমান হয় 100 LHS equals to RHS পাইথাগোৰিয়ান ট্ৰিপলেট আৰু এটা আছে 5 12 13 সাগে ফাইনে 2 25 আৰু 144 নহয় yes 9 yes 169 so এই কেটা আমাৰ পাইথাগোৰিয়ান ট্ৰিপলেট অলপমান লাৰ্ন কৰি থৈ দিব সো যে এক্সামত আমাৰ বাৰবাৰ পাইথাগোৰাছ এপ্লাই কৰিব নালাগে ৰাইট নেক্সট এতিয়া কৰিম আমি কোনটো in a row of 40 students Saurav is 24th from the left okay ranking order and ranking or ওপৰত ঠিক আছে এটো কোশ্চেন মানে টপিকটো ইম্পৰ্টেন্ট আৰু আমাৰ এই চ্যানেলৰ ভিতৰত মোৰ কিন্তু লাইভ সেকশন এখিনি মই কভাৰ অলৰেডি কৰিছো in a row of 40 students Saurav is 24th from the left আচ্ছা row এটা আছে নক কিমান আছে টোটাল স্টুডেন্টস আমাৰ আছে 40 ঠিক আছে Saurav এখিনি আমাৰ লেফট এখিনি আমাৰ ৰাইট এটাটো গমে পাই এটো লেফট সাইড এটো আমাৰ ৰাইট সাইড Saurav is 24th from the left er pora Sauravor position kiman 24th and Sachin is 26th from the right end er pora Sachin kiman 26 eta tumaloke koba ma'am apun eneke overlap kyo koraise enuko hobo pare je enuko ta pore diagram hobo pare majot eneke kiba gap thakibo kyo moi ko korisu jane total mor kiman ase 14 ase 40 ase তেতিয়া মই দুটাৰে পজিশন চালু 26 আৰু 24 যেতিয়া প্লাস কৰিবা 50 পাবা যেতিয়া টোটালত কই আমাৰ লেফট ৰাইট পজিশনটো যদি আমাৰ টোটালৰ পৰা বেছি আহে দ্যাট মিন্স ওভাৰল্যাপিংৰ কেস হয় আৰু যদি আমাৰ লেফট লাইনৰ সামটো টোটালৰ পৰা কম থাকে তেতিয়াহে মাজত এটা গ্যাপ থাকিব যেতিয়া মই চাইছো এই দুটা প্লাস কৰিলে মই 40 কৈ বেছি পাম দ্যাট মিন্স ওভাৰল্যাপ হৈ গল ঠিক আছে নাও কি খুদিছে মোক how many students are এটো মই এটা লিখি দি for your information overlapping case overlapping case how many students are there between Saurav and Sachin Saurav asile kot Saurav asile yate Sachin kot asile Sachin asile yate ইহতৰ মাজত কিমানজন থাকিব কেনেকে উলাম এটা সহজ মানে আনসাৰ অহদে মই ৰাখিব টোটাল এটো কি আছিল লেফট ৰাইট টু প্লাস কৰিব লেফট ৰাইট প্লাস কৰিব আৰু টোটাল টু তাৰে পৰা মাইনাস কৰিব কিমান হ'ব 50 - 40 10 তোমালোকে অপচন 10 পাবা আৰু টিক কৰাকে গুছি যাবা বাট এটো নেগেটিভ হ'ব why এই যে তুমি যেতিয়া মই সাপোজ ইয়াৰে পৰা এই পজিশন এই সৌৰভ নহয় সচিন থাকে ন সৌৰভ ইয়াতে কোন আছিল ফার্স্টত সৌৰভ আছিল আচ্ছা সৌৰভৰ পজিশন এটা মই কাউন্ট কৰিম এনেকে 1 2 3 4 এনেকে কাউন্ট কৰাকে মই এই পজিশনটা আবার কাউন্ট কৰিমে ঠিক আছে
এতিয়া ৰাইট সাইডে পৰি দিব সচিনটো কাউন্ট কৰিম এতিয়া 1 2 3 4 5 এইটো মই দুবাৰ কাউন্ট কৰিলে নহয় এটা পজিশন মই দুবাৰ কাউন্ট কৰিম কেনেকে এটো এটা দুবাৰ কাউন্ট কৰা যাব সো দ্যাট মিন্স এটা পজিশনত মই দুবাৰ কে কাউন্ট কৰিছো সো এই দুটা পজিশন এক্সট্ৰা হ'ব দ্যাট মিন্স এই 10 টো মোৰ ভুল হৈ আছে সো মোৰ এই দুটা এক্সট্ৰা উলাই দিব লাগিব তেতিয়াহে মই ক'ব পাৰিম যে ইহতৰ মাজত কিমানজন আছে বিকজ ইহতৰ মাজত খুলিছে বিটুইন খুলিছে এই দুটা নিজৰ পজিশন টো মইটো ইনক্লুড কৰিব নোৱাৰি সো তাৰ বাবে আমি -2 কৰিম সো 10 - 2 হ'ব এতিয়া ফৰ্মুলা মতে এতিয়া কি হ'ব 10 - 2 কৰিম আনসাৰ হ'ব আমাৰ কিমান 8 অপশন সি 8 will be your answer 10 নহয় that is the question মানে মই হেতু তোমালোকক বুজাব বিচাৰিছো ওভাৰল্যাপ কৰিছে হয় না নাই বাট মই বিটুইন খুদিছে ইহতৰ পজিশনটো তো মই লব নোৱাৰো 10টা মানে কি ইহতৰ পজিশন দুটাকে কাউন্ট কৰাকে 10টা হৈ গৈছে মোক 10টা নহয় মোক বিটুইন বুলি খুদিছে মানে সচিন আৰু সৌৰভৰ নিজৰ পজিশনটো মোক উলাই দিব লাগিব তেতিয়া হে কাৰণে আমি -2 টো কৰিব লাগে আনসাৰ ইয়াতে আমাৰ অপশন সি 8 হ'ব ওকে নাও consider the following sequence of numbers এই নাম্বাৰৰ এটা সিকোয়েন্স দিয়া আছে the number that will come after 26 26 ৰ পিছত কি আহিব এটো হল 11 14 19 26 এতিয়া ইহতৰ পিছত একদম ইজি ফার্স্ট আমি ডিফারেন্স টো উলাম কিমান 11 ৰ লগত কিমান প্লাস কৰিলে 14 আহে +3 14 ৰ লগত কিমান প্লাস কৰিলে 19 আহে +5 19 ৰ লগত কিমান প্লাস কৰিলে 26 আহে +7 এটা তোমালোকে কবা ম্যাম এইকেইটা সু অড নাম্বাৰস 5 3 5 7 অড সো মোৰ নেক্সট প্লাস কৰিলে না +9 কৰিব লাগিব সো মই 26 ৰ লগত যেতিয়া +9 কৰিম কিমান পাম 35 পাম এটা অপশন কোনটো yes option C is correct এটা তোমালোকৰ মাজত বহুতে কবা ম্যাম এটো সাপোজ আপুনি হে ধৰি লৈছে এটো অড নাম্বাৰ সিরিজ হয় যদি এটো প্ৰাইম নাম্বাৰ সিরিজ বিকজ 3 5 7 প্ৰাইম নাম্বাৰস হয় আৰু 9 টো আমাৰ প্ৰাইম নাম্বাৰ নহয় আমাৰ 7 ৰ পিছত নেক্সট প্ৰাইম নাম্বাৰ আমাৰ 11 হয় 11 হ'ব পাৰে ঠিক আছে আমি চেক কৰো 26 ৰ লগত যদি ইন কেস মই 11 প্লাস কৰিছো মই 37 আহিছে বাট 37 কিন্তু ইয়াতে মোৰ অপশনত নাই দ্যাট মিন্স এটো অড নাম্বাৰ সিরিজে আছিল আৰু আমি একদম মানে নিশ্চিন্ত মনে আমি ইজিলি এটো 35 আমি ঠিক কৰাকে আগবাঢ়িব পাৰিম নেক্সট এতিয়া কি দিছে alphanumeric series এটা refer to the alphanumeric series given below and answer the following question answer কব দিছে এটো এটা আমাৰ সিরিজ দিয়া আছে ওকে এনো কারে সিরিজ দিয়া আছে how many vowels in the above arrangement are precede মানে মোৰ আগত means মোৰ পিছত কোনে আছে ঠিক আছে precede means মই যদি কও who is preceding 5 ৰ পিছত কোন বহি আছে star 2 বহি আছে star 2 so preceding means আগত কোনে আছে means মোৰ পিছত কোনে আছে আৰু succeeding means মোৰ আগত কোনে আছে ঠিক আছে so এতিয়া কি খুদিছে how many vowels in the above arrangement ইয়াতে vowels আছে তোমালোকে কম না vowels কি আমি ক্লাস ইমান সৰুতে শিকিছিলো a e i o u পাঁচটা আমাৰ vowels থাকে so ইয়াতে কেইটা মোৰ vowel আছে a এটা vowel i এটা vowel e এটা vowel u এটা vowel এইকেইটা আমাৰ vowels মোক খুদিছে how many vowels in the above arrangement are preceded মানে ইহতৰ পিছত by an symbol পিছত কোনে বহিছে এটা symbol বহিব লাগিব first of all এইটো নহব because পিছত কোনো নাই স্টার্টিং অর এর পরে হৈ আছে মই এ পেয়ার টু চাই আছো মই এ পেয়ার টু কিনো চাই আছো এ আই আচ্ছা আই এটা কি হয় আমাৰ ভাৱেল হয় বাট আগত তাৰ পিছত কোন আছে 9 আছে 9 টু সিম্বল নহয় এটোও নহব এটোও নহব ইৰ আগত এটো কি আছে সিম্বল আছে না নাই সো মই এটা টু পালো then u এটা ভাৱেল তাৰ আগত এটা সিম্বল আছে মই দুটা পালো 1 + 1 2 so এতে কি হ'ব আমাৰ অপশন নম্বৰ বি কারেক্ট হ'ব অপশন নম্বৰ বি আমাৰ কারেক্ট হ'ব ওকে নেক্সট আমি কৰি আছো এটো what is the missing element in the series given below আচ্ছা আকো এটা alphabet series কি দিয়া আছে মই তোমালোকক স্টার্টিং অতে কৈছো যেতিয়া এনেকা গ্ৰুপছত থাকিব ফাৰ্স্ট গ্ৰুপৰ first alphabet second গ্ৰুপৰ first alphabetৰ লগত ৰিলেটেড থাকিব that means a e আচ্ছা কি হবে এটা b c d e e এর পিছত i a b c d e f g h i বাস ক্রেক হৈ গল তিনিটাকে মাজতে স্কিপ কৰিছে i j k l m n o p q ইয়াতে কি বহিব r s t u সো ইয়াতে আৰু মই নকৰো
মই বাকি কেইটাৰো সলভে নকৰো বিকজ ইয়াতে ইউ থকা এটাই অপচন আছিলে আৰু এনেকুৱা নাভাবিবা যে মেম এইখিনিতো বহুত ইজি হৈ আছে এই কেইটা একচুয়ালি 2023 CSAT পেপাৰৰে কোৱেশ্চনছ মই আনিছো কিন্তু সো নো ডাউট 23 25 ৰ 23 পিছত 23 24 আৰু এবাৰ 25 ৰ এক্সামটো হ'ব তোমালোকৰ কিন্তু ইমান ড্ৰাস্টিক চেঞ্জ নকৰে টাফ থাকিব বাৰু বাট ইমানো টাফ নিদিব সিন্স আমাৰ মেইন ফোকাস GS1 পেপাৰৰে নলেজটো আমাৰ মেইন এটোটো আমাৰ এপ্টিটিউড খিনি টেষ্ট কৰে যে আমাৰ ক্ৰিটিক্যাল থিংকিংটো কেনেকুৱা হয় সো এনেকুৱা টাইপৰ প্ৰেক্টিস কৰি থাকিলে ইজিলি আমি আৰামসে প্ৰিলিমছ ক্লিয়াৰ কৰিব পাৰিম ওকে বাস আমাৰ পেপাৰ 1 ৰ গ্ৰিপটো ষ্ট্ৰং থাকিব লাগিব আৰু ইয়াতে এনেকুৱা থাকিব লাগিব আমাৰ কোনো শৰ্টকামিংছ নাই আমি যেতিয়া CSAT পেপাৰ দি ওলাইছো আমি গম পাইছো আমাৰ CSAT পেপাৰ নহয় GS1 পেপাৰটো বহুত ভাল গৈছে CSAT টো মই আটকি নাযাও মই ভালকে ওলাই যাম তাৰে পৰা ঠিক আছে now I can prepare for mains এনেকে এটা মানে মাইন্ডসেট লৈ আমাৰ এক্সামিনেশন ফলৰ পৰা ওলাব লাগিব yes UVX when the digits within the following number are multiplied with each other the product of which number is the lowest means এটা options বোৰ যে দিয়া আছে এই digits বোৰৰ যদি নিজৰে মাজত মই মাল্টিপ্লাই কৰো সো ইহতৰ মাজত সবচেয়ে লোৱেষ্ট কোনটো ওলাব মই নাম্বাৰস কেইটা চোৱাৰ আগত মই এটো ঠিক কৰিম মই মাল্টিপ্লাই কিয় কৰিম বিকজ এতিয়া বহুতে মানে ইমানো অবজাৰ্ভ নকৰাকে ধুনিয়াকে মাল্টিপ্লাই কৰা থাকিব যে 4 3 যে 12 12 5 যে 60 বাকি কেইটা ওলাই থাকিব বাট তুমি নিজে চোৱাচোন 0 ৰ লগত তুমি যিমানে ডাঙৰ নম্বৰ মাল্টিপ্লাই কৰা আলটিমেটলি তুমি 0 এ পাবা সো এই যে ইয়াতে 902 আছে সাপোজ 9 * 2 মই 18 কৰিলো 18 * আকৌ 0 ৰ লগত কৰিলে মই কি পাম মই 0 এ পাম আৰু 0 ত কৈতো লোৱেষ্ট নম্বৰ কিবা নেগেটিভ নম্বৰ হে থাকিব বাট একেটাটো নেগেটিভ নহয় সো 0 will be the lowest number সো কোনটো আমাৰ প্ৰডাক্ট কৰিলে lowest number hobo hetu kon 902 ঠিক আছে I hope I am clear okay now next one Rita etu blood relation report but to statement base aru statement base bor ki koru ami keneke ulao teneke Rita told money Rita told Rita is a speaker Rita nije koi ase kak koise money koise so speaker ok hoday mod rakhibo aru je speaker e jetia sentence to koi ei sentence ot my eta word thake because somehow জুনে স্পিকাৰ থাকে ইহতে নিজৰে কিবা এটা ৰিলেচন কয় সো হদা এই মাই ওয়ার্ডৰ লগত আমি ৰিলেট কৰিম স্পিকাৰক কি কৈ আছে মানিক ৰিটা এজনী ছোৱালী মই এনেকে সাগৰ ঘুমাই দিম ৰিটা the girl I met yesterday at the beach was the youngest daughter of the brother-in-law of my friend's mother my friend এই my word টো উলালো মানে ৰিটাৰ ৰিলেচন ওলাইছে of my friend ঠিক আছে my মানে তাই friend এটা friend to male নে female মই নাজানো মই friend বলি লিখিম হা friendৰ কি mother okay friendৰ mother ইমানখিনি বুজি পাইছা ৰিটাই কৈ আছিলে এই my word পৰা মই ৰিলেট কৰিম my friend মানে ৰিটাৰ friendৰ mother এতিয়া বাক্যটো মই মিলাম the girl I met yesterday ৰিটাই কোন এটা ছোৱালীৰ লগত লগ পাইছে at the beach was the youngest মানে এই ছোৱালীটোৰ সাকি siblings আছে ভাই ভন্টি দাদা দিদি আছে ইহতৰ মাজত তাই সৰু হয় সবতকৈ সৰু হয় youngest daughter of the brother-in-law of my friend's mother আচ্ছা friend's mother brother-in-law কি হ'ব পাৰে এই যে friendৰ মাকৰ ভন্টিৰ হাজবেণ্ডৰ brother-in-law হ'ব পাৰে হয় নে নাই ভন্টিৰ হাজবেণ্ডৰ brother-in-law জিজাজি বুলি কয় নহয় ভিনদেউ সো এটো মানে ৰিটাৰ ফ্ৰেণ্ডৰ মাকৰ brother-in-law এটো হ'ব তাৰ বাইদেউ বা ভন্টিৰ হাজবেণ্ড brother-in-law কি বুলি কৈছে brother-in-law daughter the girl I met yesterday at the beach was the youngest daughter of the brother-in-law youngest daughter means sihotor sage aru means bacha ase but tatkoi youngest daughter to kun hoy ei swali tu jak moi kali beachot jak মই নহয় ৰিটাই বিচত লগ পাইছে এটা মই ৰিলেশন টু কি হলিছে how is the girl related to Rita's friend ৰিটাৰ ফ্ৰেণ্ডৰ লগত কেনেকে গাৰ্লটো ৰিলেট তুমি কোৱাছোন ৰিটাৰ মাকৰ সিস্টাৰ means ৰিটাৰ আন্টি ঠিক আছে ৰিটাৰ মাহিৰ ছোৱালী ৰিটাৰ কাজিন নহয় নেকি ৰিটাৰ কি হ'ব কাজিন হ'ব সো কি হ'ব means ৰিটাৰ ফ্ৰেণ্ডৰ মাকৰ ভনিয়েকৰ ছোৱালী ঠিক আছে সো ৰিটাৰ জনে ফ্ৰেণ্ড আছে ফ্ৰেণ্ডৰ মাকৰ ভনিয়েকৰ ছোৱালী means মোৰ মাহিৰ ছোৱালী মোৰ কাজিন বাস ইমানখিনি কৰিলে হ'ব সো আনসার ইয়াতে আমাৰ কি হ'ব কাজিন হ'ব
Okay, next. If এবোৰ coded blood relation, ঠিক আছে, দিয়া আছে ৰিলেশনবোৰ A plus B indicates A is the brother of B, A minus B indicates A is the sister of B, A star B indicates A is the father of B, ইমানখিনি দিয়া আছে, then which of the following means C is the son of M, means এইকেইটা অপশনস দিয়া আছে, এই অপশনত A চাৰিটা ৰিলেশন দিয়া আছে, চাৰিটা ৰিলেশনৰ মাজত কোন ৰিলেশনত আমি এটো পাম, C is the son of M, এতিয়া গোটেইখিনি চেক নকৰো মই, son বুলি কৈছে, C is the son, কাৰ son হ'ব, M ৰ son হ'ব লাগিব, C son বুলি কৈছে, that means C এটা মেল জেন্ডাৰ থাকিব লাগিব, মই C ৰ আগৰ কি ৰিলেশন খিনি চাম, C সৰি আগৰ নহয়, C ৰ নেক্সটত C প্লাস দিয়া আছে, প্লাস মানে কি ইন্ডিকেট কৰে ব্রাদার অফ B, ব্রাদার মিন্স এটো হ'ব পাৰে, কনসিডার হ'ব পাৰে, মই চাও C এর পিছত প্লাস দিয়া আছে, এটো হ'ব পাৰে ব্রাদার বুলি কৈছে, এটো তো নহব বিকজ তাৰ পিছত কোনো ৰিলেশন দিয়া নাই, মই ক'ব নোৱাৰি, C প্লাস আকৌ ব্রাদার, সো মই বাকি কেটা চেক কৰিম, ঠিক আছে, A কি দিয়া আছে M minus N, M minus means M minus to কি বুঝাই, is the sister of B, that means M কাৰ sister হয়, N ৰ sister হয়, okay, star marks দিয়া আছে, star mark কি বুঝাই মোক father of B, N কাৰ father হৈ আছে, C ৰ father, কেনেকে হ'ব, ইয়াতে তো মোক খুদিছে M হ'ব লাগিব C ৰ father, so এটো নহব মোৰ, M থাকিব লাগিব, ঠিক আছে, so মই এটো চেক নকৰাকে মই অপশন ডি টো একবাৰ চেক কৰিব বিচাৰিছো, ঠিক আছে, এটো তো নহব, অপশন ডি মই এবাৰ চেক কৰিব বিচাৰিছো, M star N, M star M means M কাৰ father হৈ আছে, M N ৰ father, because star father বুলি ডিনোট কৰে, okay, N ৰ father, N minus দিয়া আছে, minus means what, sister, sister of কাৰ, C ৰ sister হৈ আছে, okay, তাৰ পিছত C plus দিয়া আছে, plus মানে কি brother of B, আচ্ছা এটো হ'ব কাৰ, C কাৰ brother, F for brother, এটা তোমালোকে কোৱাচোন C এটো মোক কি ওলাব দিছিলে, যে C M ৰ son হয়, C এটো son কাৰ son হৈ আছে, M ৰ son নহয় নেকি, ইহতে যদি brother sisters হয়, so that means এটো C তো M ৰ son হ'ব, so আমাৰ অপশন কোনটো কারেক্ট হ'ব, আমাৰ B ও নহয়, আমাৰ C ও নহব, আমাৰ অপশন D কারেক্ট হ'ব, এনেকে আমি এক্সামত টাইম সেভ কৰিম, গোটেইখিনি উলাই নাথাকো, বিকজ এটা তো ফার্স্টতে কাট হৈ গল, ঠিক আছে, নাও নেক্সট কৰো, okay, from the given options find the pair, options কেটা দিয়া আছে, similar to the pair 8,4, okay, 8,4, that means ইহতৰ সাগে কিবা এটা ৰিলেশন আছে, এই ৰিলেশনটো মানে আমি প্যাটার্নটো ক্র্যাক কৰি উলাম, আৰু এইটো সেম প্যাটার্নত বহা কোন অপশনটো মিলিছে, মই চাইছো 4 into 2 কৰিলে 8 আহে, এইটো মোৰ মাথাত ফার্স্ট আহিব, so 9 into 2 কৰিলে 27 নাহে, 32 into 216 কৰিলে 26 নাহে, 24 into 2 কৰিলে 72 নাহে, 5 into 2 কৰিলে 45 নাহে, so this one cannot, সেইটো নহয়, কিবা বেলেগ কি হ'ব পাৰে, আচ্ছা এটো আছে 4, এটো আছে 8, মই এটা বস্তু আৰু এটা মাথাৰ বস্তু আহিছে, 4 কিন্তু 2 স্কয়ার হয়, 8 কিন্তু আমাৰ 2 কিউব হয়, ঠিক আছে, সো মই এতিয়া উলাম এই পেয়ারস বোৰ উলাম, যেনেকে মই অপশন 1 টু ফার্স্ট অফ অল মই চেক কৰিব বিচাৰিছো, কি আছে 27 আৰু 9 আছে, 9 কাৰ স্কয়ার হয়, 3 স্কয়ার হয়, আৰু 27 কাৰ স্কয়ার হয়, স্কয়ার নহয় কিউব হয়, 3 কিউব হয়, সো প্যাটার্ন মতে তো মই এটো মিলি আছে, দ্যাট মিন্স আমাৰ এই সেকেন্ড নাম্বার টু স্কয়ার, থার্ড আৰু ফার্স্ট নাম্বার টু কিউব, এতিয়া মোৰ মতে এতিয়া লাগি আছে, বাট 32 কাৰো স্কয়ার নহয়, 24 কাৰো স্কয়ার নহয়, 5 কাৰো স্কয়ার নহয়, তো বাকি কেটা অপশন মোৰ ভুল, মোৰ অপশন কারেক্ট only A, because মই ক্র্যাক কৰিছো সেকেন্ড নাম্বার টু যাৰ স্কয়ার, সেকেন্ড নাম্বার টু কাৰোবাৰ স্কয়ার হ'ব আৰু ফার্স্ট নাম্বার টু কাৰোবাৰ কিউব হ'ব, মই হেয়া মতে মোৰ অপশন A, সেকেন্ড নাম্বার 9 আছে, 9 3 ৰ স্কয়ার হয়, 27 3 ৰ কিউব হয়, বাকি কিন্তু এটা আমাৰ স্কয়ার আৰু কিউব নহয়, সো বাকি কেটা নহব, নো ডাউট 216 আমাৰ কিহৰ কিউব হয়, 6 ৰ কিউব হয়, 6 ৰ কিউব হলে মোৰ ইয়াতে এটো 6 ৰ স্কয়ার হ'ব লাগিছিলে, 36 হ'ব লাগিছিল, বাট ইয়াতে 32 আছে, সো এই কেটা নহব, অকল অপশন A কারেক্ট হ'ব, রাইট। Now an accurate clock shows, clockৰ ওপৰত বহুত কোৱেশ্চনস আহে কিন্তু, ঠিক আছে, ক্লকৰ অলপমান বেসিক্স শিকিম, মই ক্লকৰ তোমালোকক বেসিক্স ইয়াতে শিকাই আছো, তাৰ পিছত মই ইয়াতে সলভ কৰিম। An accurate clock shows 7 am at the present, how many degrees will the hour hand rotate through when the clock will show 1 pm next day? ৰাতিপুৱা 7টা বাজিছে, এতিয়া ক্লকটো ঘুৰিব, next day means কি,
ৰাতি 12টা এই মিডনাইট বুলি কওঁ যেতিয়া তেতিয়াতো নেক্সট ডে আমাৰ সোমাই যায় নহয় মিডনাইটৰ পৰা যেতিয়া 1 AM হ'ব এই 1 AM হোৱাৰ পিছত যোনটো আমাৰ নেক্সট ডে সোমাই যাব তাৰে পিছত যোনটো আফটাৰনুনৰ পিছত 1 PM আহিব সেইটো মোক ওলাব দিছে সেইটো ডিগ্ৰী মোক ওলাব দিছে বাট ডিগ্ৰীজবোৰ আমি কেনেকৈ ওলাম ঠিক আছে ফাৰ্ষ্ট অফ অল টু নেক্সট ডে ওলাব দিছে নেক্সট ডে মোৰ 1 PM টো ওলাব দিছে এটা বস্তু মনত ৰাখিব ঠিক আছে আমাৰ 12 আৱাৰ্ছত ঠিক আছে আৱাৰ হেণ্ডৰ কথা কৈ আছো 360 ডিগ্ৰীজ কভাৰ কৰে দ্যাট মিন্স এই আৱাৰ হেণ্ডটো ঘণ্টাৰ কাটাটো যেতিয়া কমপ্লিট এটা ৰোটেশন মাৰিব 12 ঘণ্টা লাগে 360 ডিগ্ৰী কমপ্লিট কৰিলে আৰু এটা কমপ্লিট ৰোটেশন মাৰিব আৰু 12 ঘণ্টা লাগিব কিমান হ'ব 720 ডিগ্ৰীজ হৈ যায় সো মই যদি এই ইয়াতে ইনটু 2 ইয়াতে ইনটু 2 কৰো সো 24 আৱাৰ্ছত কিমান ডিগ্ৰীজ কমপ্লিট কৰি আছে কিমান ডিগ্ৰীজ ৰোটেট কৰিছে 720 ডিগ্ৰীজ ৰোটেট কৰিছে সো মোক যেতিয়া কৈছে যে 7 AM বাজিছে মোক এতিয়া তোমালোকে কবা যে 7 নেক্সট দিনা যেতিয়া এটা বাজিব আফটাৰনুনত কিমান ডিগ্ৰীজ ৰোটেট কৰিছে সো ফাৰ্ষ্ট অফ অল মই ভাবিম আজি ৰাতিপুৱা 7 AM ৰ পৰা নেক্সট ডে ৰাতিপুৱা 7 AM কমপ্লিটলি এটা দিন কমপ্লিট 24 আৱাৰ্ছ হৈ আছে আৰু 24 আৱাৰ্ছত কিমান আমাৰ ইয়াতে ডিগ্ৰীজ হ'ল 720 হৈ আছে ইমানখিনিটো মোৰ থাকিবই এতিয়া 7টা পৰা নেক্সট ডে আহি গলো আমি নেক্সট ডে 7টা পৰা এই এটা বজালৈকে কিমানটা ঘন্টা আছে 8 9 10 11 12 1 6 ঘন্টা আছে 8 9 10 11 12 1 6 ঘন্টা এটা তোমালোকে খুদিবা মেম 12 ঘন্টাত যদি 360 ডিগ্ৰী কভাৰ কৰি আছে 1 ঘন্টাত কিমান ডিগ্ৰী কৰিব তোমালোকে এটো নিজে ওলাব পাৰিবা 12 আৱাৰ্ছত যদি 360 ডিগ্ৰী ৰোটেট কৰে সো 1 আৱাৰত কিমান কৰিব 360 ডিভাইড বাই কিমান 12 আমাৰ হ'ব এটো 30 ডিগ্ৰীজ সো এটা তোমালোকে কবা মেম ঠিক আছে নেক্সট ডে আমি আহি গলো ক্লক টু 720 ডিগ্ৰীজ কভাৰ কৰিছে এতিয়া 7টা পৰা এটালৈকে মই চাই আছো 6 ঘন্টা আছে আৰু 1 ঘন্টাত আমাৰ কিমান ডিগ্ৰীজ কভাৰ কৰে 1 ঘন্টাত আমাৰ 30 ডিগ্ৰীজ কভাৰ কৰে সো মই 6 আৱাৰ্ছত কিমান ডিগ্ৰীজ কভাৰ কৰিব 6 into 30 ডিগ্ৰীজ which is how much 180 ডিগ্ৰী এই 180 ডিগ্ৰী কাৰ লগত মই প্লাস কৰিব লাগিব এইটো এক দিনত যে 720 ডিগ্ৰীজ কভাৰ কৰিছে 0 0 7 8 900 ডিগ্ৰীজ So option B 900 correct hobo bohote ki koribo e next day word to miss koribo bhalke mane panic ot sage next day nasabo bhaibo aji kotha kole niki 1 PM er kotha bas ki koribo 6 hours asile 6 into eta ghonta 1 hour to 30 degrees kore 6 into 30 180 degree option C correct tik korake OMR to fill kori gusi jabo aru ate amar negative hobo but amar gote khini word bhalke observe koribo lagibo yate amar next day kotha kose So edinor pura complete rotation to ulam 720 degrees aru ratipua 7ta pora afternoon 1 PM loike 6 hours thake 1 hour 30 degrees thake multiply korake 180 720 plus 180 900 degrees hobo amar final answer okay now south is related to northwest okay in the same way west is related to ki acha moi normally eta idu bonam ha jete north amar ete amar south ete amar west yate amar east ki boli yate koise south is related to northwest bhabason south to bottom aru etu amar northeast hoy etu amar northwest hoy etu amar southwest hoy etu amar southeast hoy thik ase ki boli koise eta south to tumi mana south to amar northwest hoy gol ki boli koise south is related to northwest so yate suppose more northwest ahi gol thik ase এটা নর্থ ওয়েস্ট এটা তোমালোকে এটা বস্তু কবা সব গোটেইখিনি বনাম নর্থ ওয়েস্ট কোড আছে নর্থ ওয়েস্ট মই যদি এনেকি ক্লকওয়াইজ তো গম পাই এনেকুৱা এই ডাইৰেকশন এই ক্লকওয়াইজ ডাইৰেকশন যদি মই যাও ক্লকওয়াইজ ডাইৰেকশন গলে মই নেক্সট তো কি ডাইৰেকশন পাইছো 9 সো ইয়াৰে পৰা যদি মই ক্লকওয়াইজ যাব বিচাৰো এনেকে যাব বিচাৰো সো মই ইয়াতে নর্থ থাকিব লাগিব নর্থৰ পিছৰ কি আছে ইয়াতে নর্থ ইষ্ট থাকিব লাগিব এনেকে গৈ আছো মানে গোটেইখিনি এনেকে গৈ আছো মই ক্লকওয়াইজ ডাইৰেকশন ঠিক আছে সো মই ইয়াৰে পৰা নর্থ ওয়েষ্টৰ পৰা মানে এনেকে ক্লকওয়াইজ গৈ থাকিম নর্থ ইষ্ট এটা থাকিব আমাৰ ইষ্ট এটো হ'ব সাউথ ইষ্ট এটো হ'ব আমাৰ সাউথ এটো হ'ব আমাৰ সাউথ ওয়েষ্ট এটো থাকিব আমাৰ ওয়েষ্ট এটো হৈ গল এতিয়া মোক যোনটো দিয়া আছিল এটা ৰিলেশন যদি সাউথ আমাৰ নর্থ ইষ্ট হৈ যায় যদি সাউথৰ জায়গাত মই নর্থ ইষ্ট নহয় সাউথৰ প্লেছত যদি মই নর্থ ওয়েষ্ট বহাও then এনেকুৱা এটা ৰিলেশনত
ওয়েস্ট নরমালি যোনটো আমাৰ ওয়েস্ট থাকে এই ওয়েস্ট টু কাৰ লগত ৰিলেট থাকিব তোমালোকে চোৱাচোন ওয়েস্টৰ প্লেছত কোন আছে নৰ্থ ইষ্ট নাই নেকি অপচন নম্বৰ ডি নৰ্থ ইষ্ট উইল বি কাৰেক্ট জাস্ট ডাইৰেকশন কিনি ভালকে চাবা বহাই তো দিছা সাউথৰ প্লেছত কোৱা নৰ্থ ওয়েষ্টত এটা তুমি ৰিয়েল ডায়াগ্ৰামত আহিবা যে মই যদি ক্লকৱাইজ গৈ আছো মোৰ নেক্সট কোন ডাইৰেকশন আহিছে নৰ্থ আহিছে মই ইয়াৰে পৰা ক্লকৱাইজ যাব বিচাৰো সো এনেকে ক্লকৱাইজ মোৰ নেক্সট ইয়াতে নৰ্থ থাকিব আৰু এনেকে জাস্ট এনেকে বহাই দিবা গোটেইখিনি এই পাজল মতে আৰু এটা নতুন ডাইৰেকশন প্লেন বনি যাব আৰু তোমাক যোনটো সুধিছে যে দা হাউ ইন হোৱাট ৱে ওয়েস্ট ইজ ৰিলেটেড ওয়েস্ট কোড আছিলে আমাৰ নৰ্মেল ডায়াগ্ৰামত ইয়াতে থাকিব সো ইয়াতে বৰ্তমান চেঞ্জ কৰাৰ পিছত ওয়েষ্টৰ প্লেছত কোন আহিছে নৰ্থ ইষ্ট সো অপচন নম্বৰ ডি উইল বি কাৰেক্ট ওকে just a minute why it is appearing like this Next, which of the following diagram correctly represents lion, elephants and animal? Ate, acha, lion diagram keneke banao? এই তিনটা দিছে আমাক lions দিছে, elephants দিয়া গৈছে আৰু animals দিছে, ঠিক আছে? Animal to হল এটা kingdom. Animal kingdomৰ ভিতৰত definitely ইয়াতে কোন কোন আছে lion আৰু elephant আছে. Elephant আৰু lion দুটাই animal হয়. Animal categoryৰ ভিতৰত থাকে. So animal to হ'ব আমাৰ mother domain. That means এনেকুৱা টাইপৰ কিবা এটা diagram হ'ব ইমান ডাঙৰ আৰু তাৰে ভিতৰত আমাৰ lion আৰু elephantৰ domainটো exist কৰিব. এটা কেনেকে exist কৰিব এইখিনি ওলাব দিছে. First of all এটোটো নহয় এনেকুৱা নহয় যে ইহঁতৰ মাজত কিবা সৰু সৰুকে কমন আছে so this cannot be এটোটো কিবা কমনে না থাকে থার্ড যেতিয়া তিনিটা ওয়ার্ডস আছে তিনিটা আমাৰ সার্কেল থাকিব লাগিব so this is also not correct এটা এই দুটাৰ মাজত কি হ'ব এইটো আমাৰ মাদাৰ ডোমেইন এইটো মই এনিমালস বুলি মানো ঠিক আছে এইটো এনিমালস এটা এনিমালসৰ ভিতৰত লায়ন থাকিব এলিফেন্ট থাকিব এইটো এটা ডোমেইনৰ ভিতৰত আৰু লায়ন আৰু এলিফেন্টৰ মাজতটো কোনো ৰিলেশন নাই লায়ন এটা কাৰ্নিভোৰাস এনিমেল সৰি yes কাৰ্নিভোৰাস এনিমেল হয় আৰু আমাৰ elephant এটা হাৰ্বিভোৰাস এনিমেল হয় ইহঁতৰ নিউট্ৰিশন মোড অফ নিউট্ৰিশন কমপ্লিটলি ডিফারেন্ট সো ইহঁতৰ মাজতটো কোনো ৰিলেশন নাই কোনো কমন বস্তু নাই সো আমাৰ অপচন এটো কাৰেক্ট হ'ব বিকজ এই সার্কেলটো আমাৰ লায়ন ডিনোট কৰিছে আৰু এই সার্কেলটো আমাৰ এলিফেন্ট ডিনোট কৰিছে ওকে বোর্ডে লিখতে হয় না একটু এতে নরমাল আছে কথাটা সব
Okay, so let us move on to the next question now. कि दिया है a clock shows time as 8:30 am. आपको এটা clock ৰ ওপৰত question, ঠিক আছে? What is the measurement of the angle made by the hands of the clock? মানে কি ধৰা 8:30 হৈ আছে হা, 8 ইয়াতে থাকে আমাৰ 30 হ'ব কাৰণে ইয়াতে, so 8:30 মানে কি লাহেকে আমাৰ our hand to all of the next question now. কি দিয়া আছে a clock shows time as 8:30 মাজত आपको এটা clock ৰ ওপৰত হয়, ঠিক আছে? হেতু আমি কেনেকে ওলা what is the measurement of the angle তোমালোকক ফৰ্মুলা দি আছো, মানে কি যেতিয়া আমাক ধৰা কোনো টাইম মেনশন কৰিব, suppose 8:30 30 হ'ব কাৰণে ইয়াতে, so 8:30 মানে কি 9:30 11:30 যি কোনো সময় দিব পাৰে, not just 30 45 54 এনেকুৱা দিব পাৰে। আমাৰ নিজে টাইম দিছে আৰু মোক কৈছে যে এই টাইমৰ হয়, এই টাইমটো তুমি কেনেকে আৱাৰ হেড আৰু তুমি কাৰণে মই এটা এংগেল থাকে তোমালোকক ফৰ্মুলা দি আছো, এটা ফৰ্মুলা ইউজ কৰা কি হলো এইটো আছে টাইম মেনশন কৰিব, suppose 8:30 30 হ'ব কাৰণে হ'ল, so 8:30 মানে 9:30 11:30 যি কোনো সময় দিব পাৰে, not just 30 45 54 এনেকুৱা দিব পাৰে। আমাৰ নিজে টাইম দিছে আৰু মোক কৈছে যে এই টাইমৰ হয়, এই টাইমটো তুমি কেনেকে আৱাৰ হেড আৰু তুমি কাৰণে মই এটা এংগেল থাকে তোমালোকক ফৰ্মুলা দি আছো, এটা ফৰ্মুলা ইউজ কৰা কি হলো এইটো আছে টাইম মেনশন কৰিব, suppose 8:30 30 হ'ব কাৰণে হ'ল, so 8:30 মানে 9:30 11:30 যি কোনো সময় দিব পাৰে, not just 30 45 54 এনেকুৱা দিব পাৰে। আমাৰ নিজে টাইম দিছে আৰু মোক কৈছে যে এই টাইমৰ হয়, এই টাইমটো তুমি কেনেকে আৱাৰ হেড আৰু তুমি কাৰণে মই এটা এংগেল থাকে তোমালোকক ফৰ্মুলা দি আছো, এটা ফৰ্মুলা ইউজ কৰা কি হলো এইটো আছে টাইম মেনশন কৰিব, suppose 8:30 30 হ'ব কাৰণে হ'ল, so 8:30 মানে 9:30 11:30 যি কোনো সময় দিব পাৰে, not just 30 45 54 এনেকুৱা দিব পাৰে। আমাৰ নিজে টাইম দিছে আৰু মোক কৈছে যে এই টাইমৰ হয়, এই টাইমটো তুমি কেনেকে আৱাৰ হেড আৰু তুমি কাৰণে মই এটা এংগেল থাকে তোমালোকক ফৰ্মুলা দি আছো, এটা ফৰ্মুলা ইউজ কৰা কি হলো এইটো আছে টাইম মেনশন কৰিব, suppose 8:30 30 হ'ব কাৰণে হ'ল, so 8:30 মানে 9:30 11:30 যি কোনো সময় দিব পাৰে, not just 30 45 54 এনেকুৱা দিব পাৰে। আমাৰ নিজে টাইম দিছে আৰু মোক কৈছে যে এই টাইমৰ হয়, এই টাইমটো তুমি কেনেকে আৱাৰ হেড আৰু তুমি কাৰণে মই এটা এংগেল থাকে তোমালোকক ফৰ্মুলা দি আছো, এটা ফৰ্মুলা ইউজ কৰা কি হলো এইটো আছে টাইম মেনশন কৰিব, suppose 8:30 30 হ'ব কাৰণে হ'ল, so 8:30 মানে 9:30 11:30 যি কোনো সময় দিব পাৰে, not just 30 45 54 এনেকুৱা দিব পাৰে। আমাৰ নিজে টাইম দিছে আৰু মোক কৈছে যে এই টাইমৰ হয়, এই টাইমটো তুমি কেনেকে আৱাৰ হেড আৰু তুমি কাৰণে মই এটা এংগেল থাকে তোমালোকক ফৰ্মুলা দি আছো, এটা ফৰ্মুলা ইউজ কৰা কি হলো এইটো আছে টাইম মেনশন কৰিব, suppose 8:30 30 হ'ব কাৰণে হ'ল, so 8:30 মানে 9:30 11:30 যি কোনো সময় দিব পাৰে, not just 30 45 54 এনেকুৱা দিব পাৰে। আমাৰ নিজে টাইম দিছে আৰু মোক কৈছে যে এই টাইমৰ হয়, এই টাইমটো তুমি কেনেকে আৱাৰ হেড আৰু তুমি কাৰণে মই এটা এংগেল থাকে তোমালোকক ফৰ্মুলা দি আছো, এটা ফৰ্মুলা ইউজ কৰা কি হলো এইটো আছে টাইম মেনশন কৰিব, suppose 8:30 30 হ'ব কাৰণে হ'ল, so 8:30 মানে 9:30 11:30 যি কোনো সময় দিব পাৰে, not just 30 45 54 এনেকুৱা দিব পাৰে। আমাৰ নিজে টাইম দিছে আৰু মোক কৈছে যে এই টাইমৰ হয়, এই টাইমটো তুমি কেনেকে আৱাৰ হেড আৰু তুমি কাৰণে মই এটা এংগেল থাকে তোমালোকক ফৰ্মুলা দি আছো, এটা ফৰ্মুলা ইউজ কৰা কি হলো এইটো আছে টাইম মেনশন কৰিব, suppose 8:30 30 হ'ব কাৰণে হ'ল, so 8:30 মানে 9:30 11:30 যি কোনো সময় দিব পাৰে, not just 30 45 54 এনেকুৱা দিব পাৰে। আমাৰ নিজে টাইম দিছে আৰু মোক কৈছে যে এই টাইমৰ হয়, এই টাইমটো তুমি কেনেকে আৱাৰ হেড আৰু তুমি কাৰণে মই এটা এংগেল থাকে তোমালোকক ফৰ্মুলা দি আছো, এটা ফৰ্মুলা ইউজ কৰা কি হলো এইটো আছে টাইম মেনশন কৰিব, suppose 8:30 30 হ'ব কাৰণে হ'ল, so 8:30 মানে 9:30 11:30 যি কোনো সময় দিব পাৰে, not just 30 45 54 এনেকুৱা দিব পাৰে। আমাৰ নিজে টাইম দিছে আৰু মোক কৈছে যে এই টাইমৰ হয়, এই টাইমটো তুমি কেনেকে আৱাৰ হেড আৰু তুমি কাৰণে মই এটা এংগেল থাকে তোমালোকক ফৰ্মুলা দি আছো, এটা ফৰ্মুলা ইউজ কৰা কি হলো এইটো আছে টাইম মেনশন কৰিব, suppose 8:30 30 হ'ব কাৰণে হ'ল, so 8:30 মানে 9:30 11:30 যি কোনো সময় দিব পাৰে, not just 30 45 54 এনেকুৱা দিব পাৰে। আমাৰ নিজে টাইম দিছে আৰু মোক কৈছে যে এই টাইমৰ হয়, এই টাইমটো তুমি কেনেকে আৱাৰ হেড আৰু তুমি কাৰণে মই এটা এংগেল থাকে তোমালোকক ফৰ্মুলা দি আছো, এটা ফৰ্মুলা ইউজ কৰা কি হলো এইটো আছে টাইম মেনশন কৰিব, suppose 8:30 30 হ'ব কাৰণে হ'ল, so 8:30 মানে 9:30 11:30 যি কোনো সময় দিব পাৰে, not just 30 45 54 এনেকুৱা দিব পাৰে। আমাৰ নিজে টাইম দিছে আৰু মোক কৈছে যে এই টাইমৰ হয়, এই টাইমটো তুমি কেনেকে আৱাৰ হেড আৰু তুমি কাৰণে মই এটা এংগেল থাকে তোমালোকক ফৰ্মুলা দি আছো, এটা ফৰ্মুলা ইউজ কৰা কি হলো এইটো আছে টাইম মেনশন কৰিব, suppose 8:30 30 হ'ব কাৰণে হ'ল, so 8:30 মানে 9:30 11:30 যি কোনো সময় দিব পাৰে, not just 30 45 54 এনেকুৱা দিব পাৰে। আমাৰ নিজে টাইম দিছে আৰু মোক কৈছে যে এই টাইমৰ হয়, এই টাইমটো তুমি কেনেকে আৱাৰ হেড আৰু তুমি কাৰণে মই এটা এংগেল থাকে তোমালোকক ফৰ্মুলা দি আছো, এটা ফৰ্মুলা ইউজ কৰা কি হলো এইটো আছে টাইম মেনশন কৰিব, suppose 8:30 30 হ'ব কাৰণে হ'ল, so 8:30 মানে 9:30 11:30 যি কোনো সময় দিব পাৰে, not just 30 45 54 এনেকুৱা দিব পাৰে। আমাৰ নিজে টাইম দিছে আৰু মোক কৈছে যে এই টাইমৰ হয়, এই টাইমটো তুমি কেনেকে আৱাৰ হেড আৰু তুমি কাৰণে মই এটা এংগেল থাকে তোমালোকক ফৰ্মুলা দি আছো, এটা ফৰ্মুলা ইউজ কৰা কি হলো এইটো আছে টাইম মেনশন কৰিব, suppose 8:30 30 হ'ব কাৰণে হ'ল, so 8:30 মানে 9:30 11:30 যি কোনো সময় দিব পাৰে, not just 30 45
Hello, মোৰ ভইচটো আহিছে নে? Hello, hello, hello. Hello. Okay. Voice to clear is it? Okay, nice. So মই কি বুজাই আছিলো মই এই তিনটা স্টেটমেন্টক ড্ৰ কৰি দেখালো যে some teachers are musician কোড আছিলে টিচাৰ a square musician কোন আছে না ট্ৰায়াঙ্গল some যেতিয়া কৈছে ইহতৰ মাজত এনেকুৱা এটা কিবা ৰিলেচন থাকিব নেক্সট কি দিছে some musicians are doctor musicians কোন আছিলে ট্ৰায়াঙ্গল ডক্টৰস কোন আছিলে সাৰ্কেল সো ট্ৰায়াঙ্গল আৰু সাৰ্কেলৰ মাজত কিবা ৰিলেচন আহিব থাৰ্ড তো কি দি আছে no teacher is a doctor টিচাৰ আছিলে আমাৰ স্কয়াৰ ডক্টৰ আছিলে আমাৰ সাৰ্কেল সো ইহতৰ মাজত কোনো ৰিলেচন থাকিব নোৱাৰে তাৰ মানে এই যে অপশনস কেটা আছে এই অপশনত মই এনেকুৱা অপশন মই সিলেক্ট নকৰো যত মোৰ স্কয়াৰ আৰু সাৰ্কেলৰ মাজত কিবা এটা ৰিলেচন হৈ আছে যদি আছে মই এখিনি উলাই দিম এটোটো কোনোদিন নহব তিনিটা এনেকে খাপকাই আছে তাৰ মানে স্কয়াৰ আৰু সাৰ্কেলৰ ভিতৰত এনেকুৱাটো সোমাই থকা মানে কি ৰিলেচন আছে এটো নহব না আকৌ কি বুলি কৈছে মোক স্কয়াৰ আৰু এটো ৰিলেচন থাকিব নোৱাৰে মানে এনেকে ক্ৰস মাৰি দিলু মই সো স্কয়াৰ আৰু সাৰ্কেল হ'ব নোৱাৰে এটা স্কয়াৰ আৰু সাৰ্কেল হৈ আছে দেখোন এটোও নহব ইয়াতে আছে মোৰ স্কয়াৰ আৰু সাৰ্কেল আকৌ মই চাই আছো স্কয়াৰ আৰু সাৰ্কেলৰ এটা ৰিলেচন দেখাই আছে দ্যাট মিন্স এটোও নহব অপচন বি হ'ব এটা তোমালোকে সবা কাৰেক্ট হৈছে নে নাই স্কয়াৰ আৰু ট্ৰায়াঙ্গলৰ মাজত কিবা ৰিলেচন থাকিব ট্ৰায়াঙ্গল আৰু সাৰ্কেলৰ মাজত কিবা ৰিলেচন থাকিব হেতু কিন্তু আকৌ স্কয়াৰ আৰু সাৰ্কেলৰ মাজত থাকিব নোৱাৰে এটো সোৱা সেপাৰেট কে হৈ আছে সো অপচন নম্বৰ বি will be correct okay next if rat is coded as এটো এটা দিয়া আছে কোডিং ডিকোডিং okay rat or coding to দিয়া আছে rat is coded as kiman 9 26 and 7 then what will be monk coded as so আকৌ যেতিয়া নাম্বাৰৰ লগত কিবা ৰিলেচন থাকে মাথাত এগেইন আহিব কি যে কিবাটো এটা আমাৰ নাম্বাৰ প্লেস ভ্যালু অফ এলফাবেটছৰ কাম আছে দ্যাট মিন্স কি প্লেস ভ্যালুটো আমি লিখিম আকৌ a b c d e Okay. So rat position খিনি r or position খিনি কিমান আমাৰ 18 আৰু a হ'ব t হ'ব আমাৰ 20 ঠিক আছে ইমান খিনি লিখিলো এটা কি ৰিলেট কৰিব পাৰি ফাৰ্স্ট অফ অল মাথাত আহিছে 8 ৰ লগত কি 2 ডিভাইড কৰাকে 9 পালো নেকি বাট 1 ৰ লগত 2 ডিভাইড কৰিলে তো 26 নাপাও ঠিক আছে 20 ৰ লগত এটো 7 ডিভাইড কৰিলে কি কোনো দিন নহব বাট মই এটা বস্তু চাই আছো যে মই কিন্তু 18 ৰ লগত 9 প্লাস কৰিলে এটা বস্তু পাইছো 20 মই কেনেকৈ অবজাৰ্ভ কৰিলো 1 + 26 1 + 26 কিমান আহে 27 আহে 20 + 7 কৰিলে কিমান আহে 27 আহে
9 কৰিলে আমাৰ কিমান আহে 27 আহে সো 27 এটা কমন ওয়ার্ড হৈ আছে সো সেম মই গম পালো যে আমাৰ পজিশন ভ্যালুৰ পৰা আমি সৰি 27 ৰ পৰা পজিশন ভ্যালুটো মাইনাস কৰিলে আমি কোডখিনি পাই আছো মোক কি ওলাব দিছে মংক ওলাব দিছে মংক m ৰ কি আছিল আমাৰ 13 o কি আছিল আমাৰ 15 n কি আছিল 14 k কিমান আছিল 11 সো মই এটা কি কৰিম 27 minus 13 কৰিম কিমান পাম 14 তাৰে পিছত 27 minus 15 কৰিম কিমান পাম 12 তাৰে পিছত কিমান পাম 27 minus 14 কৰিলে 13 পাম then আমি 27 minus 11 কৰিলে কিমান পাম 16 পাম so this has to be the code 14 12 11 13 and 16 14 12 13 and 16 আমাৰ option number b মই চাই আছো so this will be your correct so মই first তোমালোকে ভাবম কেনেকে ভাবিছে যে 27 কিবা আহিব পাৰে মই যেতিয়া ইহতৰ পজিশন ভ্যালু খিনি লিখিলো আৰু এটো মোক কোড দিয়া আছিল মই এটো দেখি বাৰো পটকে মাথাত আহা নাই বাট এই দুটা সুৱাৰ মানে দেখাৰ পিছত মোৰ মাথাত আহিছে যে 1 plus 26 27 আকৌ 20 plus 7 27 তাৰ পিছত যেতিয়া মই চালো 18 plus 9 কলে 27 আহে that means এতিয়াই গম পাই গলো যে 27 ৰ পৰা মই এই ওয়ার্ড টো যেটো দিয়া আছে ইহতৰ পজিশন ভ্যালু খিনি যদি মই মাইনাস কৰো তেতিয়া মই এটা বেলেগ এটা কোড পাই আছো সো তেনেকে মই ক্যালকুলেট কৰাৰ পিছত অপশন নম্বৰ বি টো মিলিছে সো this has to be your correct pattern okay অলপ কম কি আছে okay এনেকুৱা টাইপৰ এক্সামত আহে বহুত টাইপৰ ফিগাৰ বেসড ঠিক আছে find the missing number in the figure below মই চাই আছো এনেকে সাপোজ ক্লকৱাইজ ডাইৰেকশনত যাম হা এনেকে ক্লকৱাইজ ডাইৰেকশনত প্ৰসিড কৰিম সো 20 পৰা 30 মই এটা এনেকে এজ আ নাম্বাৰস লিষ্ট বনাও 20 পৰা 32 তাৰে পিছত কি আছে আমাৰ 56 তাৰে পিছত আছে 104 তাৰে পিছত আছে 200 ঠিক আছে এতিয়া মই গ্যাপটো উলাম 20 ৰ লগত কি প্লাস কৰিলে 32 পাও 12 ঠিক আছে 32 ৰ লগত কিমান প্লাস কৰিলে আমি 56 পাও মই চাই আছো 24 ঠিক আছে আৰু তাৰে লগত কিমান প্লাস কৰিলে এটা কিমান হ'ব 848 আৰু তাৰে পিছত এইটো কিমান হৈ আছে আমাৰ 96 মই বাস গম পাই গলো যে ডাবল হৈ গৈ আছে 12 4 ডাবল 24 24 ডাবল 48 48 ডাবল 26 সৰি 96 সো মোক আগৰটো উলাব দিছে ইখিনিয়ে না এটোৱে মোক কোৱেশ্চন মাৰ্ক দি থৈ দিছে হয় নে নাই সো মই কেনেকে উলাম এটো যেতিয়া ডাবল হৈ গৈ আছে নিশ্চয় যেতিয়া ডাবল হ'ব তো এটো আধা নহয় নেকি এটা 6 হ'ব plus 6 হলে because 6 or double আকৌ কি হয় 6 or double হে 12 হ'ব so double যেতিয়া হৈ আছে 6 হ'ব so এতিয়া plus 6 হোৱা কেহে 20 হৈছে কোন নম্বৰৰ লগত plus 6 কৰিলে 20 পাম definitely 14 ৰ লগত যদি মই plus 6 কৰো মই 20 পাম so ইয়াতে অপচন নম্বৰ এ আমাৰ 14 কাৰেক্ট হ'ব প্যাটাৰ্নটো যেতিয়া গম পাই গৈছে যে ডাবল হৈ আছিল বাট মোক ফাৰ্ষ্টটো ওলাব দিছে so of course definitely 12 কাৰ ডাবল হয় 6 ৰ ডাবল হয় আৰু 20 ৰ লগত কেতিয়া মই 6 প্লাস কোন নম্বৰৰ লগত মই 6 প্লাস কৰিলে মই 20 পাম definitely 14 ৰ লগত মই 6 প্লাস কৰিলে হে 22 পাম সো ইয়াতে আমাৰ অপচন নম্বৰ এ will be your correct answer next if এনেকুৱা কিবা এটা ইনফৰমেশন দিয়া আছে ঠিক আছে এই ইনফৰমেশন খিনি কিবা কেটা ক্র্যাক কৰি মানে কিবা এটা কোড আছে বা কিবা এটা প্যাটাৰ্ন আছে প্যাটাৰ্নটো মই সলভ কৰিম প্যাটাৰ্নটো সলভ কৰাৰ পিছত মোক খুদিছে 81 5 তেন্তে কি হ'ব ঠিক আছে মই চাও কি দিছে 25 মাইনাস আচ্ছা কি দিয়া গৈছে 25 minus 3 is 2 কোনোদিন নহয় 25 3 to 22 হয় ঠিক আছে নো ডাউট মই চাও 36 minus 5 কিমান হৈ আছে 1 16 minus 4 equals to 0 মোৰ ফাৰ্স্টত ব্ৰেইনত কি কাম কৰিছে জানে এই যে এই 25 ৰ যে 5 আছে 5 ৰ পৰা 2 minus 3 minus কৰিলে কিন্তু মই 2 পাই আছো 6 ৰ পৰা 1 minus কৰিলে কিন্তু 6 ৰ পৰা মই 5 minus কৰিলে কিন্তু 1 পাই আছো বাট আকৌ ইয়াৰে পৰা 6 ৰ পৰা 4 minus কৰিলে মই 0 নাপাও সো মই যোনটো ভাবিছো এটো নহয় তাৰে পিছত মোৰ নেক্সট হয় এটো মোৰ ফাৰ্স্ট এপ্ৰোচ আছিল সেকেন্ড এপ্ৰোচ টো মোৰ কি আহিছে মই ফাৰ্স্টৰ গোটেখিনি নাম্বাৰ এটা স্কয়াৰ নাম্বাৰ চাই আছো 25 5 ৰ স্কয়াৰ 36 6 ৰ স্কয়াৰ 16 4 ৰ স্কয়াৰ সো কিবা তো এটা স্কয়াৰৰ প্লে গেম আছে সো 5 স্কয়াৰ minus 3 2 লিখিছে 6 square minus 5 1 লিখিছে 4 square minus 4 0 লিখিছে এতিয়া মই গম পাই গৈছো যাৰ স্কয়াৰ হয় তাৰ পৰা মাইনাস কৰিছে that means 5 ৰ স্কয়াৰ আছে 25 so 5 minus 3 কৰাকে 2 পালে 36 6 ৰ স্কয়াৰ আছিল 6 minus 5 কৰাকে 1 পালে 16 4 ৰ স্কয়াৰ আছিল 4 minus 4 কৰি 0 পালে so মনত ৰাখিব আমি কেনেকে বস্তুখিনি উলাম
ফার্স্ট নাম্বারটো কাৰোবাৰ স্কয়াৰ হয় যাৰ স্কয়াৰ হয় তাৰ পৰা আমি সেকেন্ড নাম্বারটো মাইনাস কৰিম দ্যাট মিন্স এতে মোক কি ওলাব দিছিলে মোক ওলাব দিছে 81 minus 5 81 আকৌ কাৰ স্কয়াৰ হয় 9 ৰ স্কয়াৰ হয় 9 স্কয়াৰ minus 5 একচুয়ালি কি কৰিম 9 81 কাৰ স্কয়াৰ হয় 9 ৰ স্কয়াৰ সো 9 ৰ পৰা মই 5 মাইনাস কৰিম সো কিমান পাম আনসার will be 4 which is your option C 4 is your correct answer I hope I am clear good afternoon 3 নহয় 4 হবো because 81 কাৰ স্কয়াৰ হয় 9 ৰ স্কয়াৰ হয় প্যাটার্ন মতে যাৰ স্কয়াৰ হয় তাৰ পৰা হে আমি নাম্বাৰটো মাইনাস কৰি আছো সো 9 ৰ পৰা 5 মাইনাস কৰিলে তো আমি 4 পাম 3 না পাম সো this has to be 4 has to be the correct answer next কি দিয়া আছে in the following sequence of numbers which number will be placed between 42 and 170 ঠিক আছে আমি এই মাজৰ যোনটো গ্যাপ দিয়া আছে হেতু মোক উলাব দিছে মই কেনেকৈ উলাম 6 10 22 42 a gap ako 170 so first of all to approach to moi saso laheke bari se difference eta ulauso kiman plus korile 10 pam plus 4 kiman plus korile 22 pam plus 12 kiman plus korile 42 pam plus 20 so moi eta pattern track koilu je plus kiman plus 8 ke bari hoye ase plus 8 so moi jodi yate plus 8 koru 20 plus 8 kiman hobo lage 28 so yate mor answer hobo lagisil 42 plus 28 samson kiman hobo yate 0670 but 70 to more option ot nai 70 option ta let means moi etu je bhabisu e je plus 8 hoy ase etu actually pattern to ei নহয় kiba beleg eta approach lobo lagibo etia okay so etia difference jetia kamot aha nai beleg kiba eta bhabibo lagibo so moi eta bostu bhabi asu etu kintu aru eta pattern hoy moi 6 into jodi 2 koru kiman ahe 12 minus 2 korile kiman ahe 10 so into 2 minus 10 sai asu just acha 10 or logot jodi into 2 koru kiman hobo 20 tar logot plus 2 korile kiman ahe 22 so next pattern to hoise into 2 plus 2 তার পিছত সেম আকো মই যদি 422 ৰ লগত 2 মাল্টিপ্লাই কৰো কিমান পাও আমি 44 পাও 44 ৰ পৰা কিমান মাইনাস কৰিলে 42 পাও -2 সো এই প্যাটার্নটো কি আহিছে -2 সো মই গম পাই গলো এটো কি প্যাটার্ন into 2 -2 into 2 plus 2 into 2 -2 সো এইটো প্যাটার্নটো বৰ্তমান কি হ'ব into 2 মাইনাস যদি লাস্ট আছিল এতিয়া প্লাস হ'ব সো আনসার আমাৰ এতে কি হ'ব আনসারটো এতে হ'ব কি কৰিম আমি 42 into 2 কৰিম plus 2 korim tare bisot so 42 into 2 84 plus 2 amar answer hobo lagibo 86 kuntu option number D is correct option number yes very good Priyanku very good option number D 86 is correct next ami ki korim ako eta puzzle dise five friends P Q R S and T are sitting on a bench in a particular order wearing blue ki pindise blue red yellow white and green cap to be pindise cap pindise okay not necessarily in the same order jene ke dia goise that means P a blue pindise Q a red pindise enukwa kintu koa nai just koi dise je 5 pasta friend P Q R S eta bench ot bohise aru ihote ei colors or cap pindise thik ase kune kuntu pindise eta information dia nai ei keta sarita more information dise tar eikhine solve kora pisot juntu question mo khudise etu moi ulam R P is sitting on the right of first of all the bench moi banam 5 ta sitting place banam 1 2 3 4 8 to 5 hol bol P is sitting to the right of Q acha A phale mor left A phale mor right so P kot bohise jot Q bohise tar right side e Q jodi ate bohise tar right side e ate P ate bohise and next to Q next means Q logot bohise eneke bohise okay and P sorry episode and T is wearing acha P is sitting on the right of Q and T acha P ako T right side e bohise T jot bohise ta right side ako P bohise eto to thakibo eta okay no doubt tar pisot ki dise and T is wearing a red cap etu kintu etu na bhaibo and
T and is wearing a red cap means এই যে end word to কিন্তু T ৰ বিষয় নহয় এই end ৰ পিছত যিমানখিনি ইনফৰমেশন আছে এটো actually P ৰ বিষয়ে কৈছে so P is wearing a red cap তো মই গম পালো P red cap পিন্ধিছে okay R is sitting in the second position আচ্ছা second position বহিছে but কৰ পৰা from the right এটো right side to left side right or second position R বহিছে first position second position ইয়াতে R বহিছে ঠিক আছে মানখিনি তো মই বহালোই ডাইৰেক্ট T is wearing a blue cap আচ্ছা T কি color cap পিন্ধিছে blue Q is wearing red green Q আকৌ green পিন্ধিছে then কি দিছে S is not wearing white cap S এ যদি white cap পিন্ধা নাই so বাকি কেটা তো সব কালার পালে Q green পাঁচটা কালার থাকিব লাগে গ্রিন ব্লু রেড আৰু Q যদি S যদি হোয়াইট পিন্ধা নাই দেন কি পিন্ধিব S এ ইয়েলো পিন্ধিছে S এ কি পিন্ধিছে দেন ইয়েলো এ ৰৈ গৈছে সো আৰু এটা হোয়াইট টু দেন কোনে পিন্ধিব বাকি কেটাটো ক্যাপৰ কালাৰ পালো হোয়াইট আমাৰ R এ পিন্ধিব ঠিক আছে ইমানখিনি বহালো এতিয়া বৰ্তমানটো ইয়াৰে কোনো ফিক্স ইনফৰমেশন নাই যে মই ইহতক ইয়াতে বহাই দিম বাট ইমানখিনি গম পালো যে P এফালে বহিব ইয়াতে এফালে P বহিব পাৰে or else P ইয়াতে বহিব T Q তাৰ লেফট সাইডে থাকিব ঠিক আছে কোশ্চেন কি খুদিছে আমি চাও what is the color of the cap worn by R R এ কি কালাৰৰ ক্যাপ পিন্ধিছে হোয়াইট বাস এই দুটাটো এনে ক্যান্সেল হৈ গল because হোয়াইট দিয়া নাই এই দুটা অপচনৰ পৰা এটা হ'ব what is the color of cap worn by R and is sitting from the sitting position from the left hand acha left hander পৰা যদি মই কাউন্টিং কৰো R ৰ পজিশন কি হ'ব first second third fourth from the left and কি কালাৰ পিন্ধিছে white so এইটো হ'ব অপচন নম্বৰ D white color cap পিন্ধিছে আৰু left ৰ পৰা পজিশন কিমান fourth ঠিক আছে R white cap and fourth from the left very good next এটো কি দিয়া আছে given below are two statements labeled as assertion and reason এটো জানে assertion দিয়া আছে diamonds are used for cutting glass আমি গম পাও diamond is the hardest substance known diamond এদি আমি গ্লাস বোৰ কাট কৰিব পাৰো so this statement is absolutely right ঠিক আছে reason কি দিয়া আছে diamond has high refractive index diamond ৰ refractive index to high কাৰণে কি আমি গ্লাস কাটিব পাৰো নেকি refractive index আমাৰ ক্লাস আমি 10 ত পঢ়িছিলো কি বুজায় refractive index আমাক হেতু বুজায় যেতিয়া যদি এটা ডায়মন্ডৰ ভিতৰত লাইট টু হুমাই ৰেয়াৰ মিডিয়াম মানে লাইট এটা মিডিয়াম চেঞ্জ হৈ আছে ঠিক আছে ৰেয়াৰ মিডিয়ামৰ পৰা ডেন্সাৰ মিডিয়ামত যেতিয়া লাইট টু হুমাই লাইটৰ বেন্ডিং ক্যাপাসিটিটোৰ বিষয়ে আমাক রিফ্র্যাক্টিভ ইনডেক্সে আমাক ইনফরমেশন দিয়ে সো আমাক রিফ্র্যাক্টিভ ইনডেক্সে অকল বেন্ডিং অফ দ্য লাইটৰ বিষয়ে ইনফরমেশন দিয়ে এটো গ্লাস কাটিব পাৰে নে নাই এটো রিফ্র্যাক্টিভ ইনডেক্সৰ ওপৰত ডিপেন্ড নকৰে ডায়মন্ড অলরেডি the hardest known element হয় কাৰণে আমি কাটিব পাৰো গ্লাস বাট রিফ্র্যাক্টিভ ইনডেক্সৰ কাৰণে যে কাটিব পাৰো হেতু ৰিজন নহয় বাৰু সো ইয়াতে আমাৰ নো ডাউট ডায়মন্ডৰ রিফ্র্যাক্টিভ ইনডেক্স বহুত হাই হয় ৰিজনটো আমাৰ কারেক্ট বাট ৰিজনটো একচুয়ালি এক্সপ্লেনেশন নহয় assertion সো এটো কোনটো অপশন হ'ব both A and R are true and R is the correct explanation নহয় correct to হয় both A and R are true and R is not the correct explanation of A explanation নহয় but reason আৰু assertion দুটাই আমাৰ correct option number D হ'ব ইয়াতে A নহব R is true R is false নহয় refractive index of diamond high হয় this is correct ঠিক আছে so what replaces the blank box with a question mark in it এটো আকৌ এটা pattern so মই এটা pattern চাইছো যে first দুটা dot তিনিটা এটো মোক ওলাব দিছে so মোৰ লাগিছে এটা চাৰিটা হ'ব লাগিব ডট এটা কেটা আছে 3 4 5 5 1 2 3 4 5 6 এটা 6 আছে এটা 2 এটা 3 এটা 4 ঠিক আছে ইয়াতে 5 হৈ আছে এটা 6 7 5 6 8 ইয়াতে 9 আৰু ইয়াতে 10 সো ইয়াতে মোৰ 4 টা থাকিব লাগে 4 থকা ডটস বোৰ কৰি বিচাৰিলে হ'ল 1 2 3 4 5 নহব 1 2 3 4 এটা তো নহব 1 2 3 4 1 2 3 4 এই দুটাৰ মাজত হ'ব এটা বেলেগ কিবা এটা চাব লাগিব অকল বিকজ যদি অকল খালি ডটস এদি উলাব পাৰিলো হয় সো বেলেগ এটা নাম্বাৰ দিলে হয় বাট এটা দুটাৰ মাজত মই যেটা ডিসাইড কৰিব লাগিব বেলেগ কিবা এটা ফ্যাক্টৰ চাম মই চাইছো এইটো যে চাই আছে ডায়াগোনালটো এই ডায়াগোনালটো এনেকে ৰোটেট কৰিছে ক্লকৱাইজ গৈছে দ্যাট মিন্স এইটো যদি মই এনেকে ধৰিছো এনেকে কৰি দিলে এইটো এনেকে আহিছে সো ক্লকৱাইজ গৈছে মিন্স এনেকে আহিছে সো এনেকে আহিলে আকৌ বস্তুখিনি এনেকে যদি এনেকেও যাব ওপৰত যাব সো
এইটো যদি মই এনেকে দিও সো এনেকে টাইপৰ থাকিব লাগে বস্তুটো এনেকা হ'ব তাৰে পিছত আকৌ যদি ক্লকৱাইজ যায় ক্লকৱাইজ এনেকে আহিব তো এনেকে সিধা হৈ যাব এইটো তাৰপিছত মই যোনটো ভাবিছো সেইটোৱে প্যাটাৰ্ন হয় সো মোৰ যদি সাইডে ডট তো থাকিব মই জানো এই দুটা অপশনত মোৰ সাইডে ডটস আছে বাট মোৰ এৰেঞ্জমেন্ট অফ দা লাইন কেনেকুৱা হ'ব লাগিব এনেকা হ'ব লাগিব যোনখিনি দুটাই হৈ আছে নো ডাউট ওকে এই দুটাই হৈ আছে বাট এতিয়া কোনটো হ'ব কেনেকুৱা ধৰণৰ এৰেঞ্জমেন্টটো হ'ব এনেকে এই দুটা আচ্ছা odd number দুটা odd number দুটা এটা কমি আছে সো এই দুটা দুটা yes distribution to এনেকুৱা নহব equal থাকা নাই কিন্তু যদিও even number যেনেকে এটো এটা even number ইয়াতে 3 ইয়াতে 3 even number ইয়াতে আকৌ তিনিটা একে পাঁচটা সো কি আছে ইয়াতে এটা equally divided ইয়াতে equally not divided সো ইয়াতে equally divided থাকিব that means option A থাকিব ইয়াতে আকৌ equally not divided equally divided তোমালোকে বুজি পোৱা না মানে কি কব বিচাৰিছো ইয়াতে আৰু ইয়াতে equal number of dot আছে ইয়াতে আকৌ নাই ইয়াতে থাকিব দুটা ইয়াতে আকৌ নাই ইয়াতে তিনিটা ইয়াতে দুটা ইয়াতে আকৌ তিনিটা ধুনিয়াকে মিলাইছে ইয়াতে মিলোৱা নাই ইয়াতে মিলাইছে সো ইয়াতে মোৰ মিলিব বিকজ ইয়াতে বৰ্তমান আগৰটো মিলোৱা নাছিলে সো ইয়াতে বহিব এইটো আমাৰ অপচন নম্বৰ ডি2 নহয় ঠিক আছে ইয়াতে বিকজ ইয়াতে এটা ঠাইত তিনিটা দিছে এটা সাইডত এটা ডট সোমাই দিছে ওকে ক্লকৱাইজ দি আনসাৰ ইয়েস ক্লকৱাইজ দি আনসাৰ এতিয়া এটো আমাৰ সিলবসৰ ওপৰত ঠিক আছে স্টেটমেন্ট কি দিয়া আছে অল ইঞ্জিনিয়াৰ্স আর ম্যাথমেটিশিয়ান ধৰা এটো এটা ইঞ্জিনিয়াৰৰ ডোমেইন অল যিমান ইঞ্জিনিয়াৰ আছে সবে ম্যাথমেটিশিয়ান এনেকে এটা সোমাই দিব পাৰি সাম ম্যাথমেটিশিয়ান আর লজিশিয়ান অলপমান ম্যাথমেটিশিয়ান আকৌ কি হয় লজিশিয়ান সো এলজি বুলি লিখিম হা গোটেখিনি নিলিখো নো লজিশিয়ান ইজ আ পোয়েট হব নোৱাৰে বনালো আমি এতিয়া মোক কনক্লুশন কি খুদিছে some mathematicians are not poets ক'ত আছে some mathematicians are not poets yes because এই যে mathematician এর ইমানখিনি যে মই পার্ট চাই আছো এই পার্টখিনি আকৌ এই লজিশিয়ানছৰ লগত কমন আছে আৰু গোটেইখিনি লজিশিয়ান কোনোদিনো পয়েট হ'ব নোৱাৰে সো ম্যাথমেটিশিয়ানৰ ইমানখিনি পাৰ্টৰ জীৱনত কোনোদিনো পয়েট হ'ব নোৱাৰে সো এই স্টেটমেন্টটো ডেফিনেটলি কাৰেক্ট হ'ব যে some mathematicians are not poets because ইমানখিনি পাৰ্ট লজিশিয়ানছৰ লগত আছে আৰু গোটেইখিনি লজিশিয়ানছ কোনোদিন পয়েট হ'ব নোৱাৰে ফাৰ্স্ট টু আমাৰ কনক্লুশন কাৰেক্ট some engineers are not poets ক'ত আছে ইঞ্জিনিয়াৰ ক'ত আছে পয়েট ডাইৰেক্টলি মোক স্টেটমেন্টত ইঞ্জিনিয়াৰ আৰু পয়েটৰ মাজত কিবা ৰিলেশন দিছে যদি দিছে তেতিয়া মই কিবা এটা ভাবিম যদি ইন কেস লগত পসিবিলিটি ওয়ার্ডটো লগাইছে বা ক্যান বি ওয়ার্ডটো লগাইছে তেতিয়া মই এটা পসিবিলিটি ডায়াগ্রামটো চিন্তা কৰিম বাট মোক যদি ডাইৰেক্ট এটা স্টেটমেন্ট দিছে যে some engineers are not poets তেতিয়া কিন্তু আৰু যদি ইঞ্জিনিয়াৰ আৰু পয়েটছৰ মাজত কোনো ৰিলেশন নাই মই এটো ক্যান নট সে সিচুয়েশন ক'ব নোৱাৰি সিচুয়েশন কোনোদিন নহয় সো এটো ক্যান্সেল হ'ব নো ইঞ্জিনিয়াৰ ইজ আ পোয়েট সেম কথা কোনো ইঞ্জিনিয়াৰ পোয়েট হ'ব নোৱাৰে এনেকে লিখিছে নো ইঞ্জিনিয়াৰ ইজ আ পোয়েট এতিয়া নো ইঞ্জিনিয়াৰ ইজ আ পোয়েট বুলি কৈছে ইঞ্জিনিয়াৰ আৰু পোয়েটৰ মাজত কোনো ৰিলেশন দিয়া নাই মোৰ যদি ৰিলেশন দিয়া নাই মই কেনেকে কম ক্যান নট সে সিচুয়েশন ৰং অপশন অনলি 1 কোনোবা নেপাল ডি all of the above কেনেকে এটো are not some no either or case even নহয় because এটো নহয় এটো নাম্বার 1 টো হ'ব এটো all of the above হ'ব নোৱাৰে ঠিক আছে সো নেক্সট তো কি পঢ়াম এটো আকৌ ভেন ডায়াগ্ৰামৰ ওপৰত দিছে out of 200 people that means এটা যিমান মানুহৰ কথা কৈ আছে টোটাল এটা আমাৰ 200 আছে how many own smartphone laptop and tablets ইহতৰ এটা ডেটা দিয়া আছে in Venn diagram format what is the number of people who own both laptop আৰু smartphone both দুটাই মানে own কৰিছে ঠিক আছে সো ইহতৰ মাজত মানে ৰিজিয়নৰ মাজত যোনটো কমন এৰিয়া থাকিব হেতু ওলাব দিছে কোড আছে মোৰ স্মার্টফোন এইটো কোড আছে মোৰ ল্যাপটপ এইটো সার্কেল এই সার্কেলটো মোৰ স্মার্টফোনৰ এই সার্কেলটো মোৰ ল্যাপটপৰ এতিয়া মোক খুদিছে এই মানুহ নাম্বাৰ এই নাম্বার অফ পার্সনের কথাটো কোৱাছো তোমালোকে যোন যাৰ স্মার্টফোনও আছে যাৰ ল্যাপটপও আছে এই যে 62 চাই আছে এটো কিন্তু অকল এইকেটা মানুহৰ কথা কৈছে যাৰ অকল স্মার্টফোন আছে
এইটো যে 20 আছে এই 20 এই কেটা মানুহৰ কথা কৈ আছে যাৰ অকল ল্যাপটপ আছে বাট এই যে এই স্মার্টফোনৰ সার্কেলটো আৰু এই যে ল্যাপটপৰ সার্কেলৰ যে এই মাজৰ জায়গাটো যে আছে যোনটো কমন যোনটো লগ লাগি আছে যাৰ মাজত কমন আছে কি নাম্বার দিয়া আছে 30 এই 30 নাম্বার অফ মানুহৰ মানে এই 30 মানুহৰ তাত মানে স্মার্টফোনও আছে ইহঁতৰ ল্যাপটপও আছে সো আমাৰ অপশন নাম্বার ডি হ'ব because common খুদিছে যদি মোক এনেকুৱা খুদিলে হয় যে what number of people have a smartphone tablet and laptop তিনিটাই আছে সো মই তেতিয়া মই 20 কলো হয় because এই 20 টো স্মার্টফোনৰ পাৰ্ট হয় এই 20 টো মোৰ টেবলেটৰ পাৰ্ট হয় এই 20 টো মোৰ ল্যাপটপৰ পাৰ্ট হয় সো এই 20 টো কমন হয় এই 20 মানুহৰ তাত এই তিনিটা বস্তুৱে अवेलेबल আছে ওকে বাট এতিয়া মোক অকল খুদিছে এই কেটা মানুহৰ নাম্বাৰটো কোৱা যাৰ স্মার্টফোন আৰু ল্যাপটপ দুটাই আছে আৰু স্মার্টফোন আৰু ল্যাপটপৰ মাজত এই দুটাই ডোমেইন মই চাই আছো ইহঁতৰ কমন নাম্বাৰটো কিমান দি আছে 30 সো 30 হ'ব ওকে 50 নহয় 30 হ'ব Next, pointing to a boy, Dipankar says, etu akko blood relational question, but ki ase blood relation question statement based. Moi ki koisilu tetia statement based diye hodai try koribo june speaker hoy june kotha to statement to koise jane ki ate pointing to a boy eta boy ase suppose ta pointing korake kune koi ase who is saying Dipankar is saying Dipankar is a speaker e jetia eta sentence kobo ei sentence or eta word kobo my মানে এই মাইটোৰ লগ মানে দীপঙ্কৰ এটা বৰ্তমান নিজৰ কিবা এটা ৰিলেশনৰ কথা কৈ আছে তাৰে পৰা ৰিলেট কৰা স্টাৰ্ট কৰিব সো দীপঙ্কৰে কি কলে দীপঙ্কৰ ওকে দীপঙ্কৰ says মই মাই ওয়ার্ডটো বিচাৰি এইটো মাই ওকে দীপঙ্কৰ কি কলে এটা লৰা কেনেকে পয়েন্টিং কৰি মাই মাদাৰ মানে দীপঙ্কৰৰ মাকৰ মাদাৰ্স মাদাৰ মানে দীপঙ্কৰৰ গ্ৰান্ডমাদাৰ ওকে ইমানখিনি মই উলালো এতিয়া মই স্টাৰ্টিংৰ পৰা পঢ়িম his mother কাৰ mother কথা কৈছে pointing to a boy মানে এই লৰাটোৰ mother ঠিক আছে his mother is the daughter-in-law of my mother's mother আচ্ছা my mother's mother মানে মোৰ grandmother-ৰ সাগে লৰা আছিল এটা লৰা আছিল লৰাক বিয়া পাতি দিছিল ওয়াইফ আনিছে সো এই যে লৰাৰ আৰু ইহতে কি হয় দীপঙ্কৰৰ মা আৰু এই দীপঙ্কৰৰ মা আৰু গ্ৰান্ডমাদাৰৰ যোনটো দীপঙ্কৰৰ মা আৰু এই মানুহজনৰ মাজত কি ৰিলেশন হ'ব ব্ৰাদাৰ সিস্টাৰ ৰিলেশন ঠিক আছে গম পাইছে নে নাই মানে এই লৰাটোৰ মাক কি হয় দীপঙ্কৰৰ গ্ৰান্ডমাদাৰৰ কি ডটাৰ ইন লৰ বাচ্চা হিজ মাদাৰ বুলি কৈছে দ্যাট মিন্স হিজ মাদাৰ মানে এই ছোৱালীজনীৰ কথা কৈ আছে মানে এই দীপঙ্কৰৰ মা ঠিক আছে হৈ গল এতিয়া মই এইখিনি বস্তু কম্বাইন কৰিছো মই আকৌ এবাৰ বুজাই আছো হা স্পিকাৰে যেতিয়া কথা পাতে স্পিকাৰৰ স্টেটমেন্টত মাই ওয়ার্ডটো বিচাৰিব দীপঙ্কৰে যেতিয়া কৈছে মাই মাদাৰ্স মাদাৰ দীপঙ্কৰৰ মাকৰ মা মাই দীপঙ্কৰৰ গ্ৰান্ডমাদাৰে কি বুলি কৈছে হিজ মাদাৰ কাক পইণ্ট কৰি আছে লৰাক পইণ্ট কৰি আছিল ঠিক আছে হিজ মাদাৰ ইজ দ্য ডটাৰ ইন ল অফ মাই মাদাৰ্স মাদাৰ মানে তাৰ মা মোৰ আইতাৰ ডটাৰ ইন ল হয় সো দ্যাট মিন্স মোৰ মাৰ কি হ'ব মোৰ মাৰ ইটো সিস্টাৰ ইন ল হ'ব মানে মোৰ মামাৰ লৰা কি হয় মোৰ মামাৰ লৰা হয় আৰু মই তাৰ পেহীৰ লৰা হম সো দে আৰ what they are not from the same bloodline but they are cousins brother sister ইহতে brothers হয় কিন্তু brother sister নহয় sorry brothers হয় but same family পৰা নহয় সো cousins হ'ব এতে অপশন সি cousin যোনে cousin আনসার দিছে তাৰ আনসারটো absolutely correct next which letter of the English alphabet should occupy the blank আকৌ ABCD টো এবাৰ লিখিবচোন okay y w পিছত কোন আহিছে s ইয়াতে w মই কালাৰ চেঞ্জ কৰাকে দেখাম ইয়াতে w ইয়াতে s মাজত এটা দুটা তিনিটাকে মিস কৰিছে তাৰ পিছত q আহিছে মাজত এটাকে মিস কৰিছে তাৰ পিছত m আহিছে এটা দুটা তিনিটাকে মিস কৰাকে m পালে ওকে that means what কি আহিছে তিনিটা এটা তিনিটা দেন তিনিটা দেন আকৌ এটা মিস কৰিম মানে কাক মিস কৰিম l ক মিস কৰিম সো এটা মোক k আহিব লাগিব কি হ'ব অপশন বি k ইজি
বহুত ইজি আছিল yes k very good যাৰ যাৰ k আহিছে আনসার they all are correct okay next কি আছে আকৌ এটো আমাৰ সিলগজৰ ওপৰত all officers are graduates all officers যিমানটা officers আছে সবে graduate okay all officers are graduates some graduates are hard working some graduates are hard working some graduates are hard working বনালো conclusion কি খুদিছে some officers are hard working some officer are hard working officer আৰু hard working ৰ মাজত মোক ডাইৰেক্ট একো ৰিলেশন দিয়া নাই এতিয়া দিয়া নাই can of the situation নাজানো cross all graduates are officer যিমানখিনি গ্ৰেজুৱেট আছে সবে অফিচাৰ নেকি মই এটা কথা কওঁ হা যেতিয়া অলৰ বস্তু থাকে নহয় আমি বাহিৰৰ পৰা ভিতৰলৈ যদি যাও সদায় সেই স্টেটমেন্ট কনক্লুশনটো আমাৰ ভুল হয় যদি মোক এনেকুৱা দিলে হয় সাপোজ all officers are graduate এনেকে দিলে মই অফিচাৰ পদ ভিতৰৰ পৰা মই বাহিৰত আহি আছো নহয় ডাইৰেকশনটো তেতিয়া মোৰ এই কনক্লুশনটো সদায় কাৰেক্ট হয় বাট যেতিয়া বাহিৰৰ পৰা অলৰ এনেকুৱা সিচুৱেশন থাকে বাহিৰৰ পৰা ভিতৰত যাও এটা সদায় আমাৰ কনক্লুশনটো ভুল হয় সো এটোটো নহব আৰু এটা এনেকেও বুজিব পাৰিবা বেলেগ আৰু এটা বস্তু কেনেকে বুজিব পাৰি all graduates are officer গ্ৰেজুৱেটৰ ভিতৰত অফিচাৰ হুমা আছে সো আকৌ গ্ৰেজুৱেট টু কেনেকে গোটেখিনি গ্ৰেজুৱেট কেনে আকৌ অফিচাৰ হ'ব এটো জাস্ট লজিক্যালি আমি ভাবিব পাৰি সো এই দুটাই মোৰ নহব অপশন নম্বৰ ডি আমাৰ হ'ব neither conclusion 1 nor conclusion 2 follows okay option d jar jar আহিছে very good তোমালোকৰ কাৰেক্ট সো মই আজিৰ কাৰণে আমাৰ এই যোনটো CSAT ৰ ম্যাৰাথনৰ ৰিজনিংৰ পাৰ্টৰ মই ইমানখিনিয়ে কোৱেশ্চন তোমালোকৰ লগত ডিসকাস কৰিবলৈ আনিছো এতিয়া এন্ড আই হোপ মই যিমানখিনি ট্ৰাই কৰিছো বুজাবৰ ৰিজনিং তোমালোকে বুজি পাইছা সেশনটো এনজয় কৰিছা বহুত হেল্প হ'ব তোমালোকৰ প্ৰিলিমছৰ আগৰ আৰু ডেইলি এনেকে অলপকে সময় দি থাকা এটলিষ্ট ৰিজনিংত if you are finding maths difficult তথাপি আমাৰ ভূপেনজিৎ স্যাৰ আহি তোমালোকক এতিয়া maths খিনি পঢ়াব আৰু ভাল লাগিব কিবা ডাউটস থাকিলে স্যাৰক তেওঁ সুধিব পাৰিব বাট মই যিমানখিনি আজি ডিসকাস কৰিলো আই হোপ তোমালোকে এটো এনজয় কৰিছা সো এতিয়া মই ভূপেনজিৎ স্যাৰক অলপমান পিছত মাতি দিম তেওঁ আপোনালোকক maths খিনি ডিসকাস কৰিব থ্যাংক ইউ Good afternoon, everyone. কেনেকুৱা পাইছে আপোনালোকে আজিৰ মাৰাথন ক্লাছটো যিসকল ক্যান্ডিডেটে জয়েন কৰিছে বা যিসকল এসপিৰেন্টে জয়েন কৰিছে তেওঁলোকক বহুত বহুত ধন্যবাদ আৰু যিসকলে নতুনকে জয়েন কৰিছে তেওঁলোকক স্বাগতম ৰাতিপুৱাৰ পৰা আমাৰ ক্লাছটো জয়েন কৰি থকাৰ কাৰণে আৰু ইমান ধৈৰ্য সহকাৰে আপোনালোকে ক্লাছটোৰ লগত জড়িত হৈ আছে আমাৰ খুব ভাল লাগিছে দেখি পেলাই আপোনালোকলে বহুত বহুত শুভেচ্ছা থাকিলে যি আহিবলগীয়া পৰীক্ষাৰ কাৰণে আপোনালোকে প্ৰস্তুতি চলাই আছে আশা কৰিছো আপোনালোকে আমি যিমান পাৰো আমাৰ ফালৰ পৰা ট্ৰাই কৰিছো আৰু যিখিনি বস্তু আমি দিবলৈ ট্ৰাই কৰিছো সেইখিনি বস্তুৱে যাতে আপোনালোকক সহায় কৰে পৰীক্ষাত সেইটোৱে আমাৰ মেইন মোটিভ গতিকে আপোনালোকৰ যাতে যিটো কষ্ট বা যিটো অধ্যৱসায় আপোনালোকে কৰি আহিছে এইখিনি যাতে সফল হওক তাৰে কামনা কৰিছো মই দুটামান ইনফৰমেশন দিবলৈ আহিছো গতিকে যিসকলে আগতে আমাৰ মাৰাথন ক্লাছসমূহ এটেন্ড কৰিছে তেওঁলোকে নিশ্চয় জানে কেনেকুৱা ধৰণৰ ইনফৰমেশন আৰু যিসকলে আজি জয়েন কৰিছে নতুনকে জয়েন কৰিছে তেওঁলোকৰ কাৰণে বিশেষকৈ মই এই ইনফৰমেশন কিটা দিব বিচাৰিম গতিকে ইনফৰমেশনটো হৈছে আমাৰ টেষ্ট সিৰিজ এখনৰ বিষয়ে আপোনালোকে যেহেতু APSC পৰীক্ষাৰ কাৰণে হওক বা ADRE কাৰণে হওক বা আসাম পুলিচৰ কাৰণে হওক বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰস্তুতি চলাই আছে নহয় জানো গতিকে যেহেতু আমাৰ আহিবলগীয়া পৰীক্ষাটো হৈছে 5th জুলাইত APSC Prelims গতিকে আমি APSC Prelimsৰ কাৰণে আমাৰ এখন টেষ্ট পেপাৰ সিৰিজ আমি লঞ্চ কৰিছো যাৰ নামটো হৈছে প্ৰাপ্তি ঠিক আছে আপোনালোকে দেখা পাইছে বোৰ্ডখনলৈ মন কৰিব এবাৰ APSC CCE Prelims
2025-26 টেষ্ট সিৰিজ প্ৰাপ্তি এই প্ৰাপ্তিৰ ভিতৰত আপোনালোকে কি কন্টেন্ট পাব সেইটো মই অকমান আপোনালোকক জনাই দিম আজি এইটো সেশনত আপোনালোকে প্ৰাপ্তি কমপ্লিট টেষ্ট পেপাৰ সিৰিজখন ললে আপোনাৰ 5000 এমসিকিউ থাকিব যিখিনি ইংলিশ আৰু অসমীয়া দুইটা ল্যাঙ্গুৱেজতে अवेलेबल হ'ব আপোনালোকে ইচ্ছা কৰিলে অভিত শিক্ষাৰ এপত গৈ পঢ়িব পাৰিব আৰু নহবা আপুনি সেইখিনি ডাউনলোড কৰি পঢ়িব পাৰিব আপুনি তাৰ কাৰণে এনৰোলমেন্টটো ল'ব লাগিব যেহেতু আমাৰ এপত এখিনি উপলব্ধ আছে গতিকে যদি আপুনি এপত বিচাৰিছে গতিকে এপত পঢ়িবলৈ হলে আপুনি 5000 কোৱেশ্চনছ তাত পঢ়িব পাৰিব আৰু নহবা আপুনি পিডিএফ আকাৰে দিয়া হ'ব এখিনি ডাউনলোড কৰিব পাৰিব ইংলিশ আৰু অসমীয়া দুইটা ল্যাঙ্গুৱেজত আপোনাৰ কাৰণে যোনটো সুবিধাকৰ হয় যদি আপুনি অসমীয়াত প্ৰিফাৰ কৰে অসমীয়া ল'ব পাৰে যদি আপুনি ইংলিশত প্ৰিফাৰ কৰে ইংলিশত ল'ব পাৰিব লগতে আমাৰ কন্টেন্টৰ ভিতৰত আছে 10খন ফুল লেংথ মক টেষ্ট পেপাৰ এই 10খন মক টেষ্ট পেপাৰ কিয় আপোনালোকৰ কাৰণে গুৰুত্বপূৰ্ণ মই অকনমান আপোনালোকক সমুগে কৈ দিম যেহেতু সকলোৱে জানে এটো সময়ত এতিয়া যেহেতু পৰীক্ষালে আৰু আজিৰ পৰা 5 তাৰিখ অহা আপোনালোকৰ জুলাই 5 তাৰিখে পৰীক্ষা নহয় জানো এমাহ গতিকে আপোনালোকে এতিয়া যদি প্ৰেক্টিস নকৰে তেতিয়া হলে আপোনালোকে পৰীক্ষা হলৰ যেতিয়া আপুনি কোৱেশ্চন আনসাৰ লিখিবলৈ বহিব কোনোবা নহয় কোনোবা সময়ত আপোনাৰ কনফিউজন লাগিব পাৰে আপুনি ৰিকল কৰিবলৈ সময় লাগিব পাৰে তাৰ কাৰণে আমি প্ৰেক্টিস পেপাৰ ৰাখিছো যত আপুনি নিজকে জুখিব পাৰিব এতিয়ালৈকে আপোনালোক কিমানখিনি প্ৰস্তুত হৈছে ঠিক আছে এই 10খন মক টেষ্ট পেপাৰৰ আমি ডেটস সমূহ ইয়াত দিয়া হৈছে দেখাই পাইছে আপোনালোকে এই ডেটস সমূহৰ ভিতৰত এখন পেপাৰ আপোনাৰ আসাম স্পেসিফিকৰ ওপৰত থাকিব এখন CSAT আৰু দুখন কমপ্লিট কারেন্ট অ্যাফেয়ার্স আৰু বাকিখিনি যিখিনি ডেটস দিয়া হৈছে তাত গোটেইখিনি সাবজেক্ট ইনক্লুডেড থাকিব ঠিক আছে আমি কারেন্ট অ্যাফেয়ার্সৰ কিয় দুখন পেপাৰ দিছো যাতে আপোনালোকে এইটো বছৰৰ যিবোৰ ৰিসেন্ট আমাৰ নিউজ আমি পাই আছো সেই সমূহ যাতে আপোনালোকে পুনৰবাৰ যদি আপোনালোকে পঢ়াশুনা কৰিছে তেতিয়া হলে আপোনালোকে নিখন্দেহে টেষ্ট পেপাৰ সিৰিজ খিনিত আপোনালোকে কমপ্লিট মানে যেতিয়া আপুনি কোৱেশ্চন পেপাৰখন ল'ব আপুনি কমপ্লিট কৰিব পাৰিব হয়নে আৰু যদি হে আপোনালোকে এতিয়ালৈকে পঢ়া নাই বা আপোনালোকৰ কোনোবা এটা টপিক এৰ খাই গৈছে তেতিয়া হলে আপুনি হে মক টেষ্ট পেপাৰত যেতিয়া কোৱেশ্চনটো পাব তেতিয়া আপুনি নোৱাৰিলেও ধৰক যেতিয়া আমাৰ কোৱেশ্চন আনসাৰ খিনি দিয়া হ'ব তেতিয়া আপোনাৰ শুদ্ধ উত্তৰটো আপুনি দেখিবলৈ পাব আৰু এখিনি আপুনি ডাউনলোড কৰি ল'ব পাৰিব 10খন মক টেষ্ট পেপাৰ ঠিক আছে তো কারেন্ট অ্যাফেয়ার্সৰ খুবেই গুৰুত্ব দিয়া হৈছে দুখন কারেন্ট অ্যাফেয়ার্সৰ এখন আসাম স্পেসিফিকৰ এখন CSATৰ আজিৰ আমাৰ যেটো মাৰাথন ক্লাস হেতু খুবেই গুৰুত্বপূৰ্ণ CSATৰ যিমানখিনি লাগে GS পেপাৰ 2 ৰ গোটেইখিনি কভাৰ কৰা হৈছে আৰু CSAT আপোনালোকে এখন কোৱালিফাই পেপাৰ কোৱালিফাই কৰিলেহে আপোনাৰ GS1 খন চেক কৰিব গটিকে আপোনালোকে নিজে গম পাইছে কিমান ইম্পৰ্টেন্ট এই পেপাৰখন ঠিক আছে ভয় নাখাব ভয় কোনো ইয়াত কাৰণ নাই যেহেতু আমাৰ ফেকাল্টি সকল আছে তেওঁলোকে ইমান সুন্দৰকে আপোনালোকক বুজাইছে কিবা যদি নুবুজা আছে আপোনালোকে যিমান সহজে উলিয়াব পাৰিব এটা সামৰ আনসাৰ এটা গটিকে তেওঁলোকে হে তেনেকুৱা ধৰণৰ ট্ৰিক্স বিলাক দিব ঠিক আছে আপোনালোকৰ সহজ হোৱাকে আমি সকলোখিনি আপোনালোকক দিবলৈ ট্ৰাই কৰিছো আপোনালোকৰ কিবা নুবুজা থাকিলে ডাউট থাকিলে এইটো ক্লাছত সুধিব পাৰে প্লাস আপুনি 1-to-1 কনভাৰসেচন কৰিব পাৰে ফেকাল্টিৰ লগত ভিডিও কনফাৰেন্সৰ যোগেদি ঠিক আছে আকৌ আমাৰ প্ৰাপ্তি টেষ্ট পেপাৰ খনলে 5000 এমসিকিউ 10খন ফুল লেংথ মক টেষ্ট পেপাৰ আপুনি প্ৰেক্টিস কৰিলে 10খন ঠিক আছে আপুনি ডাউনলোডও কৰি ল'ব পাৰিব তাৰ পিছত আহিলে ওয়ান শট ৰিভিজন ক্লাস ফৰ ইচ সাবজেক্ট যেটো আমাৰ মাৰাথন ক্লাস আপোনালোকে দেখাই পাইছে আজিলৈকে আমাৰ 6-7টা মান মাৰাথন ক্লাস গৈছে আৰু এই ক্লাস কিটা খুবেই ইম্পৰ্টেন্ট ৰিভিজনৰ কাৰণে আমি ৰিভিজনৰ কাৰণে কমপ্লিট যেটা আপোনালোকৰ এটা ডিভাইস হৈ যায় সিলেবাসখন আমি হেতু কাৰণে এই মাৰাথন ক্লাস কিটা ৰাখিছো যদিও এই ক্লাস কিটা খুব দীঘলীয়া কিন্তু আপোনালোকক এই ক্লাস কিটাই যথেষ্ট সহায় কৰিব কিবা নুবুজা থাকিলে ডাউট থাকিলে শৰ্ট টেকনিক্স বা নতুন নতুন এমসিকিউ বা কৰবাত যদি কনসেপ্ট আপোনালোকৰ সম্পূৰ্ণ হোৱা নাই আপোনালোকক কি মেইনছৰ কাৰণেও প্ৰিপেয়াৰ কৰি থাকিব বুজিছে গটিকে আমি মাৰাথন ক্লাছৰ লক্ষ্যটো আমাৰ হেতুৱে যাতে আপোনালোকক মেইনছৰ কাৰণে আমি প্ৰস্তুত কৰিব পাৰো এতিয়াৰে পৰা আৰু লগতে আপোনালোকৰ প্ৰিলিমছৰ কাৰণে যিখিনি নতুন প্যাটাৰ্ণ নতুন সিলেবাসৰ আৰ্হিত আমাৰ যিখিনি কোৱেশ্চন ৰখা হৈছে সেই কোৱেশ্চন সমূহ যাতে আপোনালোকে নিখন্দেহে সলভ কৰিব পাৰে তাৰ কাৰণে আমি এই প্ৰাপ্তি টেষ্ট সিৰিজখন আপোনালোকৰ কাৰণে উলিয়াই দিব পাৰিছো গটিকে
ইয়াত আমাৰ ওৱান শট ৰিভিজন ক্লাছ ফৰ ইচ সাবজেক্ট হ'ল তাৰ পিছত আপোনাৰ ভিডিও কনফাৰেন্সৰ যোগেদি আপুনি ডাউট ক্লিয়াৰ কৰিব পাৰিব ঠিক আছে গতিকে এই চাৰিটা বস্তু আপুনি কমপ্লিট টেষ্ট সিৰিজত পাব আৰু ইয়াৰ মূল্য আপোনালোকে 1499 rupees দিলে আপুনি টেষ্ট সিৰিজখন কিনিব পাৰিব 1499 এটো এটা ডিসকাউন্টেড অফাৰ হয় অৰিজিনাল প্ৰাইস টো 2999 3000 টকা কিন্তু যি সকলে ইমিডিয়েট পাৰচেজ কৰিব বা 48 আৱাৰ্ছৰ ভিতৰত পাৰচেজ কৰিব আপোনালোকে 1499 পাব ঠিক আছে এইখিনি এক্সাম ডেটস আপোনাৰ মূল্যটো হৈছে 1499 কন্টেন্ট হৈছে আপোনাৰ 5000 MCQ ডখন ফুল লেংথ মক টেষ্ট পেপাৰ ওয়ান শট ৰিভিজন ক্লাছ প্লাস ডাউট ক্লিয়াৰিং সেশন লগতে another এটা সেগমেন্ট আছে আমাৰ যত আপুনি কেৱল মক টেষ্ট পেপাৰ সলভ কৰিবলৈ পাব 10 খন এটো আমি বেলেগকে পৃথককে এটো কাৰণে আমি দিছো যাতে যি সকল ক্যান্ডিডেটে অকল মক টেষ্ট পেপাৰ সলভ কৰিব বিচাৰে তেওঁলোকে এই প্যাকেজটো ল'ব পাৰে ইয়াৰ দাম মূল্যটো হৈছে 499 499ত আপুনি 10 খন মক টেষ্ট পেপাৰ কিনিবলৈ পাব প্লাস সলভ কৰিবলৈ পাব প্লাস আপুনি ডাউনলোডও কৰিব পাৰিব ঠিক আছে গটিকে 499ত আপোনালোকে যেতিয়া এই 10 খন মক টেষ্ট পেপাৰ কমপ্লিট কৰিব আপোনালোকৰ কনফিডেন্স লেভেলটো আপুনি তাৰ পাছত মন কৰিব কিমান হাই হৈছে আপোনালোকে যেতিয়া প্ৰত্যেকটো কোৱেশ্চন আনসাৰৰ সঠিক উত্তৰ দিব পাৰিছে তেতিয়া আপোনালোকে গম পাব আপোনালোক কিমান প্ৰস্তুত আৰু যদিহে পঢ়া নাই তেতিয়া হলে গম পাব আপোনালোকৰ কোট আপোনালোক পিছ পৰি আছে গটিকে আপোনালোকৰ ইয়াত কোনো ভয় নাই শংকা নাই বা লাজ কৰিবলগীয়া নাই যদিহে আপোনালোকে প্ৰস্তুত হৈছে এই মক টেষ্ট পেপাৰখিনি আপোনালোকে কমপ্লিট কৰিব পাৰিব শুদ্ধকে আৰু যদিহে আপোনালোকৰ এতিয়াও প্ৰস্তুতি বাকি ৰৈছে তেতিয়া হলে চিন্তা কৰিবলগীয়া একো কথা নাই যেতিয়া আপোনালোকে কোৱেশ্চনসমূহ সাবমিট কৰিব পেপাৰসমূহ লগে লগে আপোনাৰ কাৰেক্ট আনসাৰখিনি দিয়া হ'ব আৰু আপুনি সেইখিনি পঢ়ি পেলাই আপুনি আকৌ ৰিভাইজ কৰি পেলাই মনত ৰাখি পেলাই আপুনি এক্সাম হললৈ যাব পাৰিব ইয়াৰ মেইন উদ্দেশ্যটো হৈছে যি সকলে 5000 MCQ বা ৰিভিজন বিচৰা নাই অকল মক টেষ্ট পেপাৰ সলভ কৰিব বিচাৰিছে তাৰ কাৰণে 499ত আপুনি কিনিব পাৰিব এতিয়া কথা হৈছে মই এতিয়া কোৰ্সৰ বিষয়ে কলো হয়নে যেহেতু কোৰ্সত কি পাব এতিয়া কথাটো হৈছে কেনেকৈ পাব কোড কিনিব লাগিব আপোনালোকে কন্টেন্ট সমূহ কোড দেখিবলৈ পাব সেই সমূহ জনাৰ কাৰণে আপোনালোকে এটা নাম্বাৰ লিখি লব পাৰে নাম্বাৰটো হৈছে 9957400391 আকৌ কৈ দিম মই 9957400391 9957400391 হয় এই নাম্বাৰটো আপোনালোকে কল কৰিব কোৰ্সৰ সম্বন্ধে প্ৰাপ্তি টেষ্ট পেপাৰ সম্বন্ধে এনৰোলমেন্ট সম্বন্ধে কিবা যদি জানিবলগীয়া থাকে এই নম্বৰটোত কল কৰিলে মই আপোনালোকক সকলোখিনি তথ্য দিব পাৰিম আৰু লগতে মই আমাৰ চ্যাট বক্সতো মেসেজ ড্ৰপ কৰিম যত আপোনাৰ কমিউনিটি চেনেলৰ লিংক থাকিব এই কমিউনিটি চেনেলটো জয়েন কৰি লব আপোনালোকে তাত বিভিন্ন মাৰাথন সম্পৰ্কীয় আপডেট দিয়া হয় লগতে আমাৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যেটো হেতু খুব এটা ইম্পৰ্টেন্ট আপোনালোকৰ কাৰণে আপডেট দিয়া এটা আহিলা হ'ব ইউটিউবত আমাৰ যিসমূহ ক্লাছ দিয়া হয় এই সমূহ যদি আপোনালোকে বেল আইকনটো টিপি ৰাখে ক্লিক কৰি ৰাখে তেতিয়া হলে আপোনালোকে টাইম টু টাইম আপডেট পাই থাকিব আৰু ক্লাছসমূহ আপোনালোকে মিছ নকৰাকে চাব পাৰিব গতিকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰিব কমিউনিটি চেনেলৰ মই লিংকটো দিম আপোনালোকে হেতু কৰিব হেতু জয়েন কৰাৰ লগে লগে আপোনালোকে আপডেটসমূহ পাই থাকিব লগতে কিবা যদি টেষ্ট পেপাৰ সম্বন্ধে ইয়াৰ মূল্য সম্বন্ধে যদি আপোনালোকৰ আকৌ কিবা খেলিমেলি লাগে বা ডাউট থাকে বা কোড কিনিম কেনেকে কিনিম কোড চাবলৈ পাম এই কন্টেন্টখিনি কেনেকে ডাউনলোড কৰিম এই সকলোবিলাক তথ্য পোৱাৰ কাৰণে আপোনালোকে 9957400391 এই নাম্বাৰটোত কল কৰিব আপোনালোকৰ এটা ফোন কলে আপোনালোকৰ যিসমূহ ডাউট আছে সেইসমূহ ক্লিয়াৰ হোৱাত সহায় কৰিব আৰু লগতে আপোনালোকৰ যি APSC প্ৰিলিমছৰ কাৰণে আপোনালোকৰ প্ৰস্তুতি সেই প্ৰস্তুতিক এক নতুন মাত্ৰা দিব এই প্ৰাপ্তি টেষ্ট পেপাৰ সিৰিজখন যদি আপোনালোকে লয় তেতিয়া হলে আপোনালোকৰ ইয়াত যিখিনি কোৱেশ্চনছ দিয়া হৈছে 5000 MCQ ৰ পৰা আৰম্ভ কৰি 10 খন মক টেষ্ট পেপাৰ ৰিভিজন ক্লাছ ইয়াত যিসমূহ বস্তু পঢ়োৱা হৈছে এইখিনি যদি আপোনালোকে ভালকে ফলো আপ কৰিব পাৰিছে নিখন্দেহে আপোনালোকে APSC CCE Prelims 2025-26
ক্ৰেক কৰিব পাৰিব গটিকে পুনৰবাৰ সকলোলৈকে মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিম ইমান ধৈৰ্য সহকাৰে ক্লাছটো চাই থকাৰ কাৰণে আপোনালোকে কমেন্ট কৰিবলৈ নাপাহৰিব প্ৰিয়াক্ষী মেমৰ ক্লাছটো কেনেকুৱা পাইছে কৰবাত যদি বুজিবলৈ পৰা নাই ক্লিয়াৰ হোৱা নাই আকৌ তেওঁক সুধি পেলাই ক্লিয়াৰ হ'ব পাৰিব আৰু ক্লাছটো কেনেকুৱা লাগিছে আপোনালোকে কমেন্ট বক্সত চেট বক্সত জনাব পাৰিব আৰু মই তাতে কমিউনিটি হলৰ লিংকটো দি দিম কমিউনিটি চেনেলৰ আপোনালোকে সেইটো ক্লিক কৰি পেলাই কমিউনিটি চেনেলটো জইন হৈ ল'ব ঠিক আছে এতিয়ালৈ আহিছো পুনৰ আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে উইশ ইউ অল দ্য ভেৰি বেষ্ট Hello, hello. So, hello everyone and good afternoon to all. A very good afternoon. So, আপোনালোকে এটা কথা জনাব যে মোৰ ভয়েসটো অডিবল হৈ আছে নে এবাৰ মোক জনাব Is my voice audible? Hello, hello. Is my voice audible? Hello. Okay. So, good afternoon to all. Aru, is my voice audible? More voice to audible হৈ আছে নে এবাৰ kindly জনাই দিব আপোনালোকে যিবোৰে লাইভত আছে বা মই টেকনিক্যাল টিমক এবাৰ ৰিকুৱেষ্ট কৰিম টু kindly let me know যদি মোৰ ভয়েসটো অডিবল হৈ আছে নে এবাৰ জনাই দিবলৈ So good afternoon and welcome once again to this marathon class. আপোনালোকে নিশ্চয় গম পাইছে যে আজিৰ এই marathon session টোত আমি এটো এটা দিঘলীয়া মাৰাথন তিনটা সেকশনতে মাৰাথনটো আছে সো অলৰেডি আপোনালোকৰ প্ৰিয়াক্ষী মেমে আপোনালোকৰ ফাৰ্স্ট সেকশনটো ৰিজনিংৰ ওপৰত যেটো সেকশন আছে সেই সেকশনটো লৈছে সো আজিৰ এই মাৰাথন সেশনটোত আমি যিখিনি কোৱেশ্চনছ অলৰেডি লৈ আহিছো এইখিনি আপোনালোকৰ এই যেটো আহিবলগীয়া APSC যেটো প্যাটাৰ্ন হয় বিশেষকৈ আমাৰ 5 জুলাই যেটো প্ৰিলিমছৰ এক্সাম আছে ইয়াৰ ভিত্তিত আমি এই প্যাটাৰ্নখিনি কোৱেশ্চন প্যাটাৰ্নখিনি আপোনালোকৰ আগত লৈ আহিছো কিছুমান প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনো আপোনালোকে দেখিবলৈ পাব এই মাৰাথন সেশনটোত সো আপোনালোকে এই সেশনটো শেষৰলৈকে চাব আৰু প্ৰেক্টিস সেশন বুলি ভাবিব পাৰে আপোনালোকে আৰু আপোনালোকে এতিয়া যেটো মেথছৰ সেকশন মই কৰিম আপোনালোকে কাইন্ডলি ট্ৰাই কৰিব যে আপোনালোকে পেন বা পেপাৰৰ লগত বহিব আৰু মোৰ লগতে কোৱেশ্চনখিনি আপোনালোকেও সলভ কৰিবলৈ চাব সো অলৰেডি আপোনালোকৰ আগত এটা সেকশন হৈ গৈছে ইয়াৰ পিছত এটা ইংলিশ সেশন থাকিব ইংলিশ সেকশনটো আপোনালোকৰ লগত আফ্ৰিনা মেমে ল'ব সো সেশনটো দিঘলীয়া আপোনালোকে কাইন্ডলি আপোনালোকে সেশনটো অলপ দিঘল শেষৰলৈকে চাবলৈ চেষ্টা কৰিব সো আমি সেশনটো আৰম্ভ কৰিম আৰু আমি আশা কৰিছো যে এইখিনি যিখিনি আমি কোৱেশ্চনছ আনিছো সো এই কোৱেশ্চনছখিনি আপোনালোকৰ এক্সাম পাৰ্সপেক্টিভ ভিউজৰ পৰা আপোনালোকৰ কাৰণে হেল্পফুল হ'ব বুলি আমি আশা কৰিছো ওকে সো আপোনালোকৰ কিবা ডাউট এণ্ড কোৱেৰি থাকিলে আমাৰ যেটো চেট বক্স আছে তাতে আপোনালোকে কমেন্ট কৰিব পাৰিব আৰু আপোনালোকৰ যদি কিবা সাউন্ডৰ প্ৰবলেমটো হোৱা নাই ভয়েসটো অডিবল হৈ আছে ইয়েস সো আমি ক্লাসটো বিগিন কৰিম এতিয়া সো হেল্লো শিক্ষা স্কোৱাড এণ্ড পেন ৰেডি ব্ৰেইন ৰেডি সো আমি এতিয়া ক্লাসটো আৰম্ভ কৰিবলৈ লৈছো সো আপোনালোকে দেখিছে যে আমি এই মাৰাথন সেশনটো কি কাৰণে আনিছো কাৰণ ইয়াতে এই মাৰাথন সেশনটোত এই ম্যাথমেটিক্সৰ মাৰাথন সেশনটোত আপোনালোকে যেটো আমাৰ নতুন কোৱেশ্চন প্যাটাৰ্নৰ যেটো পেপাৰ প্যাটাৰ্ন আছে তাৰ সেই হিচাপত আমি কোৱেশ্চনবোৰ আনিছো আৰু কিছুমান প্ৰিভিয়াস ইয়াৰ আগৰ বছৰ আহি যোৱা কোৱেশ্চনো আপোনালোকে দেখিবলৈ পাব সো আপোনালোকে কাইন্ডলি মোৰ লগতে এই কোৱেশ্চনখিনি গোটেইখিনি আপোনালোকে নিজেও সলভ কৰিবলৈ চাব আৰু মই প্ৰথম কোৱেশ্চনটো মই ডিসপ্লে কৰিছো সো আপোনালোকে দেখিছে কোৱেশ্চনটো আপোনালোকে এবাৰ ট্ৰাই কৰিব APSC 2022 CSAT পেপাৰত আহিছে সো CSAT পেপাৰৰ ইম্পৰ্টেন্সটো আপোনালোকে নিশ্চয় জানে যে 200 মাৰ্কছৰ ভিতৰত আমি 33% মানে 66 টা কোৱেশ্চন আমি কাৰেক্ট কৰিব লাগিব ইচ কোৱেশ্চন আমাৰ 2.5 মাৰ্কে থাকে সো ট্ৰাই কৰিব যে আপোনালোকে কোৱেশ্চনখিনি কম সময়ৰ ভিতৰতে আপোনালোকে
মোৰ লগতে কৰিব পাৰে আৰু কোৱেশ্চনখিনিৰ শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্টত জনাবলৈ ট্ৰাই কৰিব ওকে সো আমি বিগিন কৰিম আমি ফাৰ্স্ট কোৱেশ্চন দি পেলাই বিগিন কৰিম ইয়াতে কৈছে এটা সামগ্ৰী 270 টকাত বিক্ৰী কৰিলে এজন ব্যক্তিৰ 10% লছ হয় 10% হেৰুৱায় যদি তেওঁ ইয়াক 360 টকাত বিক্ৰী কৰে তেন্তে এটো প্ৰফিট লছৰ অংক 360 টকাত বিক্ৰী কৰিলে তেখেতৰ গেইন পাৰ্সেন্টেজ বা লাভৰ শতাংশ বিচাৰি উলিয়াবলৈ দিছে সো কোৱেশ্চনটো সিম্পল হয় সো ইয়াতে চাওক সেলিং এন আৰ্টিকেল ইয়াতে যদি সেলিং প্ৰাইস যেটো কৈছে প্ৰথম সেক্টৰ প্ৰথম স্টেটমেন্টটো যদি আপোনালোকে মন কৰে ইয়াতে যেটো সেলিং প্ৰাইস কৈছে এই সেলিং প্ৰাইসটো আপোনালোকক কিমান বুলি কৈছে 270 বুলি কৈছে তো সেলিং প্ৰাইসটো 270 বুলি কৈছে আৰু আপোনালোকক লছৰ পাৰ্সেন্টেজ যেটো লছৰ পাৰ্সেন্টেজ হৈছে সেই লছ পাৰ্সেন্টেজটো কিমান বুলি কৈছে 10% বুলি কৈছে সো obviously ইয়াৰ পৰা যদি আপোনালোকে কষ্ট প্ৰাইসটো উলিয়াবলৈ চাই সো obviously এটো কিমান হৈ যাব 270 into 100/90 ঠিক আছে সো এটি আপোনালোকে যদি ক্যান্সেল কৰে এফালে আপোনালোকে 39327 obviously যেটো কষ্ট প্ৰাইস পাব এটো আপোনালোকে 300 টকা পাব সো এটো আপোনালোকৰ কষ্ট প্ৰাইস হয় যদি আমাৰ কেস1 ইমানখিনি সেলিং প্ৰাইসটো যদি আমাৰ 270 টকা হৈ থাকে তাতে যদি আমাৰ লস প্ৰাইসটো লস পার্সেন্টেজটো 10% দিছে তে কষ্ট প্ৰাইসটো কিমান হ'ব লাগিব obviously কষ্ট প্ৰাইসটো ডাঙৰ হ'ব লাগিব তেতিয়াহে আমাৰ লস হয় 300 টকা এতিয়া আমাক সেকেন্ড যেটো স্টেটমেন্ট কৈছে ইফ হি উড সেল ইট এট 360 360 টকাত যদি তেখেতে বিক্ৰী কৰে তেতিয়া কিমান লাভ হ'ব সেই বস্তুটো বিচাৰিছে কারেক্ট আনসার কিটা আপোনালোকে কমেন্টত দি থাকিব ওকে কারেক্ট আনসার কিটা দি থাকিব ইয়াৰে চাৰিটা অপচনৰ ভিতৰত কোনটো হ'ব ক'ব আপোনালোকে So next আমাক সেকেন্ড কেসটো কি বুলি কৈছে আমাক সেলিং প্ৰাইসটো কৈছে এই সেলিং প্ৰাইস 360 টকা 360 বুলি কৈছে সো obviously আমাৰ যেটো কষ্ট প্ৰাইস উলাইছিল আমাৰ কিমান উলাইছিল 300 উলাইছিল এতিয়া ইহঁতৰ মাজত যেটো ডিফাৰেন্স হয় হেতু আমাৰ কি হয় প্ৰফিট হয় তাৰ মানে যেটো আমাৰ কিনা দামটো আমাৰ 300 টকা আৰু যেটো বেচা দাম হয় হেতু 360 টকা হৈ আছে সো obviously ইয়াতে প্ৰফিট কিমান হৈছে আমি গম পাইছো যে ইয়াতে যদি প্ৰফিট পার্সেন্টেজটো উলিয়াব লাগে obviously এটো কিমান হৈ যাব 360 minus 300 আমি প্রফিট সদায় কিহৰ ওপৰত উলিয়াও এখিনি আপোনালোকে নিশ্চয় জানে আমি সদায় প্ৰফিটটো আমি যেটো আমাৰ কষ্ট প্ৰাইস হয় কষ্ট প্ৰাইস বা যেটো আমাৰ কিনা দাম তাৰ ওপৰত আমি প্ৰফিটটো উলিয়াও সো 300 into 100 সো এফালে হৈ যাব 60/300 into 100 ঠিক আছে আপোনালোকে কারেক্ট আনসার কিটা দি থাকিব সো obviously 20% 20% 20% যেটো হ'ব হেতু আমাৰ প্ৰফিট হ'ব ঠিক আছে সো কারেক্ট আনসার কিটা আপোনালোকে পঢ়ি থাকিব আপোনালোকে কমেন্টত জনাই থাকিব কারেক্ট আনসার কিটা ঠিক আছে সো obviously অপশন নাম্বার বি জনে জনে পাইছে তেওঁলোকৰ শুদ্ধ উত্তৰটো 20% হ'ব ইয়াতে লাভৰ শতাংশটো এটো আহি যোৱা কোৱেশ্চন 2022 ইজি কোৱেশ্চন আছিল সিম্পল আছিল কোৱেশ্চনটো আই হোপ আপোনালোকে নিজে কৰিব পাৰিছে কোৱেশ্চনটো নেক্সট এটা হিস্টোগ্ৰাম দিছে এই হিস্টোগ্ৰামটোত এখন চাৰ্ট দিয়া আছে ঠিক আছে এটো আহি যোৱা কোৱেশ্চন হয় এপিএসসি সো এই চাৰ্টখন আপোনালোকে ষ্টাডি কৰিব লাগে আৰু ষ্টাডি কৰি পেলাই ইয়াৰে কারেক্ট আনসারটো ক'ব লাগিব তো হিস্টোগ্ৰামখনে কি দেখাইছে প্ৰথমতে হিস্টোগ্ৰাম shows the production per year in 1000 units 1000 unitsৰ যেটো প্ৰডাকশন হয় 2010 চনৰ পৰা 2020 চনলৈ যেটো প্ৰডাকশন হয় এই প্ৰডাকশনৰ গ্ৰাফটো দেখুৱাইছে কোৱেশ্চন কি দিছে কোৱেশ্চন এখন হিস্টোগ্ৰাম হয় আপোনালোকে চাই লওক ভালকে 2010 চন 174 2011 চন 175 2012 চন 188 2013 চন 200 2014 চন 215 15 চনত 230 এনেকে আমাৰ প্ৰডাকশন কিটা দেখুৱাইছে প্ৰত্যেক বছৰে 2020 চনলৈকে সো এতিয়া সো এতিয়া আমি 2010 চনত যিমানখিনি প্ৰডাকশন হৈছে এইখিনি সো এতিয়া ইয়াৰ ওপৰত কোৱেশ্চন কি আহে কোৱেশ্চনটো কিটা যদি আপোনালোকে চাই কোৱেশ্চনটো কি কৈছে চাওক ইয়াতে কেটামান স্টেটমেন্ট দিছে আৰু এই স্টেটমেন্টটো বেসিস কৰি পেলাই কোনটো স্টেটমেন্ট কারেক্ট হ'ব এই গ্ৰাফখন ভিত্তি কৰি পেলাই হেতু আমাক বাছি উলিয়াব দিছে এপিএসসি এৰ কোৱেশ্চন সো এতিয়া চাওক ইয়াতে কি কৈছে আপোনালোকে কোৱেশ্চনটো এবাৰ পঢ়িব ঠিক আছে পঢ়ি পেলাই এবাৰ চাওক The company achieved the highest growth rate in production per year in 2016 for decade 2011 পৰা 20 চনলৈকে দিজু আমাৰ সেশন আছে 216 যেটো বছৰ আছে তাতে হাইয়েস্ট গ্ৰোথ ৰেট হোৱা বুলি কৈছে এতিয়া যদি আপোনালোকে গ্ৰাফখন চাই 2016 লৈ আহক এটো 2016 ইয়াতে সব কিমান প্ৰডাকশন হৈছে 269 হৈছে আৰু obviously ইয়াতে হাইয়েস্ট হৈছে কাৰণ সব 174 পৰা 175 2010 পৰা 11 আকৌ 12 চনত 188 13 চনত 200 14 চনত 215 2015 চনত 230 এটা 230 ৰ পৰা কিমান হৈছেগে 269 হৈছে 2015 টো 16
কিমান ইনক্ৰিজ হৈছে যদি আমি ইনক্ৰিমেন্ট চাও 39 ৰ ইনক্ৰিমেন্ট হৈছে হয়নে 39 ৰ হৈছে নেক্সট টু চাওক আপোনালোকে 269 ৰ পৰা 298 তো কিমানৰ ইনক্ৰিমেন্ট হ'ব বেছি 39 তকে তো কমে হৈ আছে obviously তো 70 যদি ধৰে তে 28 29 হৈ আছে 39 তকে কম হৈ আছে আকৌ ইয়াতে চাওক 2017 ৰ পৰা 18 চন 298 ৰ পৰা 315 obviously বেছি 39 তকে কমে হৈ আছে আৰু 2019 তো 2015 ৰ পৰা কিমান কমি গ'ল 298 কমি গ'ল আকৌ 2020 চনত 298 ৰ পৰা 326 326 হৈছে সো obvious case যে 2016 চনতে যেটো আমি 39 ৰ গ্ৰোথ ৰেট দেখিছো এইটো এই 2016 চনৰ কাৰণে হাইয়েষ্ট সো obviously প্ৰথম স্টেটমেন্ট যেটো কৈছে যে 2016 চনত সবতকে বেছি হাইয়েষ্ট গ্ৰোথ ৰেট হৈছে এই স্টেটমেন্টটো একদম কাৰেক্ট হয় আৰু শুদ্ধ হয় ঠিক আছে সো এনেকে আমি বাছি উলিয়ালো নেক্সট আপোনালোকে যদি চাই সেকেন্ড স্টেটমেন্টটো আমাক কি কৈছে দা প্ৰডাকশন পাৰ ইয়াৰ shows a negative growth in the year 2019 for the decade 2011 to 2020 এতিয়া যদি আপোনালোকে 2019 চনত আহে এই 19 চনত নেগেটিভ গ্ৰোথ ৰেটে হৈছে কাৰণ সব আপোনালোকে 18 চন যেটো আছিল 18 চনত 315 লকে গ্ৰোথটো হৈছিল তাৰ পিছত আকৌ 2019 ত 315 পৰা কমি পেলাই 298 লকে আহিছে তাৰমানে ইয়াতে কি হৈছে ডিক্লাইন হৈছে গ্ৰোথটো সো obvious case ইয়াতে যেটো আমাক সেকেন্ড স্টেটমেন্ট কৈ থৈ দিছে the production per year shows a negative growth obvious case ইয়াতে নেগেটিভ গ্ৰোথ হৈছে 2011 পৰা 2020 লৈ সো কোৱেশ্চন স্টেটমেন্ট নম্বৰ 2 যেটো হয় হেতু আপোনালোকৰ কাৰেক্ট আনসাৰ হয় সো obviously ইয়াতে দুইটাই কাৰেক্ট সো দুইটাই কাৰেক্ট কানে নাও চুজ the correct option from the following correct option লব দিছে সো both conclusion 1 and 2 are correct option number A will be your correct answer I hope question to আপোনালোকে ধৰিব পাৰিছে আমি জাস্ট হিস্টোগ্ৰামটো ষ্টাডি কৰিব লাগে ইয়াতে হিস্টোগ্ৰামটোৰ যিডাল গ্ৰাফ আছে এই গ্ৰাফখন ষ্টাডি কৰি আমি ক'ব লাগে যে কোনটো ইয়াৰত গ্ৰোথ ৰেট বেছি হৈছে বা কম হৈছে এটো ঠিক আছে এটো সিম্পল কোৱেশ্চন হয় কেতিয়াবা কি কৰে আমাক ডাটা ইন্টাৰপ্ৰিটেশনৰ কোৱেশ্চন কিছুমান আমাক এক্সামত দি দিয়ে সো এটো প্ৰায় ডাটা ইন্টাৰপ্ৰিটেশনৰ কোৱেশ্চন কিন্তু কোৱেশ্চনটো আমাৰ ইমান দীঘলীয়া নহয় কাৰণ ইয়াতে স্টেটমেন্ট কিটা অলৰেডি আমাক মেনশন কৰি দিছে আমি স্টেটমেন্ট কিটাৰ প্ৰায় আমি ক'ব লাগে যে কোনটো স্টেটমেন্ট কাৰেক্ট হয় আৰু কোনটো কোৱেশ্চন স্টেটমেন্ট ফলস হয় ওকে সো এটো আহি যোৱা কোৱেশ্চন সো নেক্সট আৰু এটা কোৱেশ্চন 2022 চনত আহিছে সো এটো এটা পাই ডায়াগ্ৰাম সো এই পাই ডায়াগ্ৰামটো আপোনালোকে যদি মন কৰে এই পাই ডায়াগ্ৰাম shows below the average monthly expenditure of a family সো ফ্যামিলি এটা মান্থলি এক্সপেন্ডিচাৰ টো কৈছে কিমান বুলি কৈছে দা মান্থলি এক্সপেন্ডিচাৰ টো দেখাইছে এই গ্ৰাফখনত তাৰ মানে মিসেলেনিয়াস আইটেমত 23% খৰচ হৈছে হাউস ৰেন্টত 12% 12% খৰচ হৈছে ফুডত 35% 35% খৰচ হৈছে চিলড্ৰেনছ এডুকেশন লৰা ছোৱালীৰ পঢ়াশুনাত 20% খৰচ হৈছে আৰু যেটো কনভেন্স চাৰ্জ আছে হেতু 11% খৰচ হৈছে ইয়াতে সো ইয়াতে যেটো পাই চাৰ্ট দেখিছে ইয়াতে কি ভ্যালুবোৰ দেখিছে আমি খৰচ হোৱা ভ্যালুবোৰ এক্সপেন্স ভ্যালুবোৰ আমি দেখিবলৈ পাইছো ওকে এই চাৰ্টখনত আমি এক্সপেন্স ভ্যালুবোৰ দেখিবলৈ পাইছো যিবোৰ আমাৰ এক্সপেন্স হৈ আছে সো নেক্সট এতিয়া যদি আপোনালোকে মন কৰে ফ্যামিলিটোৰ মান্থলি ইনকামৰ কথা মেনশন কৰি দিছে 50000 টকা ঠিক আছে এইখিনি ডাটা আমাক দিয়া আছে সো এই ডাটাখিনি আমাক দিয়া আছে নেক্সট এতিয়া আমি যদি এটো কোৱেশ্চনলে যাও নেক্সট টু আপোনালোকে যদি চাই ইয়াত স্টেটমেন্ট কি কৈছে হেকিটা স্টেটমেন্ট আপোনালোকে চাও সো স্টেটমেন্টটো আমাৰ ইয়াতে এনেকে কৈছে দা এভাৰেজ মান্থলি এক্সপেন্ডিচাৰ অফ দি ফ্যামিলি ফৰ কনভেন্স ইজ 10000 এটা এটো হয় নে নহয় আমি চেক কৰিব লাগে সো এভাৰেজ মান্থলি এক্সপেন্ডিচাৰ ফৰ দি ফ্যামিলি ফৰ কনভেন্স ইজ 10% যদি কনভেন্সৰ পাৰ্সেন্টেজটো চাও আমি কিমান হৈ আছে 11% হৈ আছে ঠিক আছে 11% সো কনভেন্সটো যদি 11% হৈ আছে কনভেন্সটো যদি 11% হৈ আছে এটো কিমান পাৰ্সেন্টেজ হ'ব 11% মানে 11/100 into 50000 50000 তো আমাৰ মান্থলি ইনকাম হয় 50000 ইন আমাৰ মান্থলি ইনকাম হয় সো ইনকামৰ 11% তো আমি খৰচ কৰিছো কনভেন্সত সো ইয়াৰে 11 কাটি দিব সো 5500 5500 এইখিনি টকা 5500 টকা আমি কনভেন্সত খৰচ কৰিম সো ইয়াতে যেটো কনভেন্সৰ 11% ৰখাইছে লেটটো ইয়াৰে মানটো কিমান ওলাব 5500 টকা 5500 rupees এটো আমাৰ কনভেন্সৰ এমাউন্ট হ'ব ইমানখিনি পইচা আমি কনভেন্সত খৰচ এটা স্টেটমেন্টটো কি কৈছিলে চাও the monthly expenditure for the family convenes is 10000 so 10000 to নহয় etu to নহয় 10000 to নহয় etu statement good so average monthly expenditure of the family for food is 17500 so খোৱা বোৱাত কিমান খিনি খৰচ হৈছে খানাৰ নামত যিমান খিনি খৰচ হৈছে হেতু 17500 বুলি কৈ থৈ দিছে যদি আমি ইয়াতে চাও এটো সব ফুডৰ এক্সপেন্সটো আমি কিমান দেখুৱাইছে এটা 35% বুলি দেখুৱাইছে so আপোনালোকে 35% ৰ 50000 ৰ
এই যেটো আমাৰ মান্থলি ইনকাম 50000 ইয়াৰে 35% উলিয়াই দেখক উলিয়ালে আপোনালোকে গম পাব 17500 হৈছে না 17500 হৈছে না সো অবিয়াসলি এই খানাটোৰ যদি 35% আৰু আমি সকলোৱে জানো যে 35% ৰ যেটো ফ্ৰেকশন ভ্যালু হয় এটো কিমান হয় আমাৰ 7/20 হয় ডাইৰেক্টলি মই এই 35% টো 7/20 বুলি লিখিম কাৰণ 35% মানে 35/100 তো 5735 520 সো ডাইৰেক্ট আপোনালোকে 35% দেখাৰ লগে লগে 7/20 ফ্ৰেকশন টো ডাইৰেক্টলি লিখিব পাৰে আৰু ইয়াৰে মই কিহৰ মান উলিয়াব লাগিব যেটো আমাৰ মান্থলি ইনকাম হয় ফ্যামিলিৰ 50000 সো ইয়াৰে যদি 50000 50000 ৰ লগত মই এটো ইনটু কৰো সো অবিয়াসলি এটো ক্যান্সেল কৰিম মই আৰু ইফালে হৈ যাব আপোনালোকৰ 7 আৰু 5 35000 35000 হৈ যাব আৰু ইয়াক আমি কিহেৰে ভাগ দিব লাগিব এই যে শেষত দুইটো আছে দুইৰে ভাগ দিব তো অবিয়াসলি কিমান হ'ব 17500 হ'ব ঠিক আছে 35000ক মই আধা কৰি দিব লাগে তাৰ মানে 17500 সো অবিয়াসলি যেটো আমাক কৈছে কোৱেশ্চনত যে আপোনালোকৰ খানাৰ নামত ফুডৰ নামত কিমানখিনি খৰচ হৈছে 35% আমাৰ খৰচ হৈছে ফুডৰ নামত সো অবিয়াসলি মই কি উলাইছো 35% ৰ ভ্যালুটো উলাইছো 50000 ৰ ভিতৰত মই কিমান পালো 75000 টকা এতিয়া এইটো স্টেটমেন্টটো চাওক সেকেন্ড স্টেটমেন্টটো the average monthly expenditure for the family for food is 17500 so obviously option number 2 ইটোই আমাৰ ইয়াতে কাৰেক্ট হ'ব option number 1 to 10000 নহয় এটো 5500 হ'ব লাগিছিল so obviously ইয়াতে কিন্তু স্টেটমেন্ট কাৰেক্ট বুলি কৈছে আমাক so only conclusion 2 is correct option number C যেটো হয় ইয়াৰে কাৰেক্ট আনসাৰ এইটো হ'ব so এনেকুৱা স্টেটমেন্ট সাম আমি APSC ত অহা দেখো প্ৰত্যেকবাৰে আহে এবাৰো আহিব সো আপোনালোকে এইটো ডাটা ইন্টাৰপ্ৰিটেশনৰ যেটো টপিক থাকে সেই টপিকটো বঢ়িয়াকে আপোনালোকে থৰলি পঢ়ি যাব এক্সামত যাতে আপোনালোকে ইজিলি স্টেটমেন্টটো চাই পেলাই আপোনালোকে যেটো আমাক ডায়াগ্ৰাম বা চাৰ্ট এখন দিয়া থাকিব বা আপোনালোকক পাই ডায়াগ্ৰাম দিয়া থাকিব পাৰে বা হিস্টোগ্ৰাম এটা দিয়া থাকিব পাৰে লাইন গ্ৰাফ দিয়া থাকিব পাৰে যিকোনো যেনেকুৱা ধৰণৰ গ্ৰাফ আহে আপোনালোকে যাতে ইজিলি কৰিব পাৰে সো আহি থকা কোৱেশ্চন সো ডাটা ইন্টাৰপ্ৰিটেশনৰ কোৱেশ্চন এক্সামত প্ৰায় আহে ওকে সো এইটো কোৱেশ্চন 2022 চনত আহি গৈছে সেই কাৰণে আমি কোৱেশ্চনটো লৈ আহিছো আহক তেতিয়া হলে একবাৰ নেক্সট কোৱেশ্চন লে আপোনালোকে আই হোপ এই কোৱেশ্চনটো কৰিব পাৰিছে যে অপচন নাম্বাৰ C only is correct option number 2 is correct only conclusion 2 is correct okay so next question eta amar time distance or question so আপোনালোকে এবাৰ পঢ়িব so ইয়াতে কি কৈছে এভাৰেজ স্পীডৰ এটো সিছে 2022 চনত আহি যোৱা কোৱেশ্চন হয় 2022 চনত আহি যোৱা কোৱেশ্চন হয় so এটো কোৱেশ্চন যদি আপোনালোকে ভালকে চাই a man drives his car from A to B with an average speed of 40 km/h 40 km/h and route with an average of 6 and returns to A by the same route with an average of 60 km/h তাৰ মানে A ৰ পৰা B এটা পইণ্ট আছে ঠিক আছে A ৰ পৰা B এটা পইণ্ট আছে এতিয়া A ৰ পৰা B লে আমি যেতিয়া A ৰ পৰা B লে গৈছো A বিন্দুৰ পৰা B বিন্দুলৈ গৈছো বুলি ধৰক আমি আমাক ডিসটেন্সটো দিছে নেকি আমাক ডিসটেন্সটো দিয়া নাই সো অবিয়াসলি আমি A ৰ পৰা B লে গৈছো যোৱাৰ স্পীডটো কিমান বুলি কৈছে 40 km/h 40 km/h আৰু B ৰ পৰা A লে যেতিয়া ৰিটাৰ্ণ কৰিছো আমাৰ ৰিটাৰ্ণ কৰা স্পীডটো কিমান বুলি কৈছে 60 km/h আৰু আমাক কি সুধিছে এভাৰেজ স্পীড সুধিছে ঠিক আছে আমাক এভাৰেজ স্পীডটো সুধিছে আৰু আপোনালোকে জানে যে এভাৰেজ স্পীডৰ আমাৰ এটা ফৰ্মুলা আছে এভাৰেজ স্পীডটো তো টোটাল এনে নরমালি যেটো ফর্মুলা আমি ইউজ কৰো এভাৰেজ স্পীড উলিয়াবলে হেতু কি কৰো এভাৰেজ স্পীড ইজ ইকুয়াল টু টোটাল ডিসটেন্স ডিভাইডেড বাই টোটাল টাইম আমি কৰো ঠিক আছে আপোনালোকে কৰি যাব মোৰ লগতে আপোনালোকৰ প্ৰেক্টিসটো হৈ যাব আৰু এটা ফৰ্মুলা আছে এভাৰেজ স্পীডৰ যেতিয়া আমাৰ দুটা স্পীড দিয়া থাকে আৰু ডিসটেন্সটো আমাৰ কি হৈ আছে d কিলোমিটাৰ সো ইয়াতে ডিসটেন্সটো যেটো d কিলোমিটাৰ আমাক ডিসটেন্সটো কোৱেশ্চনত মেনশন কৰি দিয়া নাই ঠিক আছে সো কোৱেশ্চনত যেতিয়া মেনশন কৰি দিয়া নাই কিন্তু ডিসটেন্সটো যাওতে যিমানখিনি ডিসটেন্স আমাক লাগিব আহুতে ৰিটাৰ্ণ কৰোতে আমি কিমানখিনি ডিসটেন্সে ট্ৰেভেল কৰিব লাগিব এটা মানে আমাৰ ইয়াতে ডিসটেন্সটো কনস্ট্যান্ট হৈ আছে সো অবিয়াসলি এই বস্তুটো যদি দুটা স্পীড থাকে এই ডাইৰেক্টলি এটা ফৰ্মুলা পাইছিলে যে এভাৰেজ স্পীড ইজ ইকুয়াল টু 2 ইনটু s1 s2 বাই s1 প্লাস s2 এটো এটা এভাৰেজ স্পীডৰ ফৰ্মুলা যেতিয়া আমাৰ ডিসটেন্সটো কনস্ট্যান্ট হৈ থাকে সো এটো কেনেকে পাইছো হেতু আপোনালোকে যদি চাও বিচাৰিছে এই বস্তুটো আপোনালোকে চাওক যে a বিন্দুৰ পৰা A পইণ্টৰ পৰা B পইণ্টলৈকে আপোনালোকে যদি ডিসটেন্সটো d কিলোমিটাৰ বুলি ধৰে আৰু A পৰা B লে যদি x কিলোমিটাৰ আমাক এতিয়া স্পীডটো যদি মেনশন কৰি নিদিয়ে তো আমি ধৰিলো যে x কিলোমিটাৰ প্ৰতি ঘণ্টাত A পৰা B লে এখন বাহন গৈছে আকৌ B ৰ পৰা A লে এখন বাহন সেই সেম বাহনখন ৰিটাৰ্ণ কৰিছে সি y কিলোমিটাৰ/h এতিয়া বেলেগ এটা স্পীডত ৰিটাৰ্ণ কৰি আছে সো অবিয়াসলি মোক যদি এভাৰেজ স্পীডটো খুদে যে এনেকে আহা যোৱা কৰোতে এভাৰেজ স্পীডটো কিমান হ'ল সো আমি জানো যে এভাৰেজ স্পীডৰ ফৰ্মুলা কি এভাৰেজ স্পীডৰ যেটো মেইন ফৰ্মুলা হয় এটো হয় টোটাল ডিসটেন্স বাই টোটাল টাইম সো টোটাল ডিসটেন্স ইয়াতে কিমান হৈ যাব চাওক
d কিলোমিটাৰ যাওঁতে d কিলোমিটাৰ আহোতে সো টোটাল ডিসটেন্স কিমান হৈ যাব d + d 2d কিলোমিটাৰ আৰু টোটাল টাইমটো কিমান লাগিব যাওঁতে যদি আমি চাও যে যাওঁতে ইমানখিনি স্পিডত d কিলোমিটাৰ ট্ৰেভেল কৰিছে আপোনালোকে জানে যে স্পিড টাইম ডিসটেন্সৰ ফৰ্মুলাটো কি ডিসটেন্স ইজ ইকুৱেল টু স্পিড ইনটু টাইম সো ইয়াতে যদি মই টাইমটো উলিয়াবলৈ কওঁ সো অবিয়াসলি টু d/x হৈ যাব প্লাস নেক্সট আকৌ b ৰ পৰা a লৈ ৰিটাৰ্ণ কৰিব কিমানখিনি ডিসটেন্স ট্ৰেভেল কৰিব d আৰু কিমান স্পিডত ট্ৰেভেল কৰিব y সো ইয়াতে কিমানখিনি টাইম লাগি যাব d/y সো অবিয়াসলি এটো 2d/x প্লাস d/y হৈ আছে ঠিক আছে এইখিনি আপোনালোকে সলভ কৰিব লাগে এতিয়া এটো আপোনালোকে যদি সলভ কৰে সো এভাৰেজ স্পিড এটো যেটো পাইছে সো 2d/y d/x plus d/y এইখিনি বস্তু যদি আপুনি সলভ কৰি পেলাই 2d by এটো xy হ'ব এফালে dx plus dy ঠিক আছে এটো বস্তু হ'ল dx plus dy সো এইখিনি বস্তুকে 2d by এফালে d টো কমন লওক x plus y কৰিব আৰু এফালে xy কৰিব সো এটো দি কেনসেল সো অবিয়াসলি কিমান হ'ল এই xy যেটো তলত আছে হেতু ৰিভাৰ্স হৈ ওপৰলৈ গুচি যাব সো 2xy by x plus y ঠিক আছে এতিয়া x আৰু y কি হয় x টো আমাৰ এই যেটো a ৰ পৰা b লৈ যেতিয়া গৈছিলো আমি a ৰ পৰা b লৈ যেতিয়া গৈছিলো এইটো হ'ল আমাৰ x টো প্ৰথম স্পিড ইয়াক আমি s1 বুলি লব পাৰে x টো হ'ল প্ৰথম স্পিড আৰু ৰিটাৰ্ণ কৰিছো b ৰ পৰা a লৈ এটো y হয় y স্পিডত সো এটো আপোনালোকে s2 বুলি ধৰিব পাৰে সো সেই কাৰণে আমি এটো লিখিম 2s1 * s2 / s1 + এইটো ডেৰিভেশন সো এই কাৰণে ইমানখিনি ডেৰিভেশন আমি মই দেখাবলৈহে কৰিছো জাস্ট আপোনালোকে যেতিয়া দেখিব কোৱেশ্চনত যেতিয়া কোৱেশ্চন কৰিব যত আপোনালোকৰ ডিসটেন্সটো আপোনালোকৰ দিয়া নাথাকে মেনশন কৰা নাথাকে কিন্তু আমাৰ দুটা স্পিড মেনশন কৰা থাকে আহা স্পিডটো আৰু যোৱা স্পিডটো ঠিক আছে যোৱা স্পিডটো আহা স্পিডটো মেনশন কৰা থাকে সেই হেনুকা কোৱেশ্চন দেখাৰ লগে লগে আপোনালোকে ডাইৰেক্টলি এই ফৰ্মুলাটো পুট কৰি দিব 2s1 s2 / s1 + s2 সো অবিয়াসলি ইয়াতে যেটো প্ৰথম স্পিড আছে হেতু কিমান বুলি কৈছে আমাক 40 বুলি কৈছে 2 * 40 * 60 / 40 + 60 কিমান হৈ যায় 100 হৈ যায় সো এফালে দুটা 0 কেনসেল কৰিব এফালে হৈ যাব 8 জন 8 4 গুণ 48 সো 48 কিলোমিটাৰ/আৱাৰ এইটোই আমাৰ এভাৰেজ স্পিড হ'ব আৰু 48 কিলোমিটাৰ/আৱাৰ অপচন নম্বৰ বি আছে এইটোই আমাৰ কারেক্ট আনসার হৈ যাব সো আই হোপ ডাইৰেক্টলি আপোনালোকে এই ফৰ্মুলাটো ইউজ কৰি পাৰিব যেতিয়া আমাৰ ডিসটেন্সটো কনস্ট্যান্ট হৈ থাকে বা মেনশন কৰি নিদিয়ে কিন্তু আমাক স্পিড দুটা মেনশন কৰি দিব আৰু আমাক এভাৰেজ স্পিড উলিয়াবলৈ দিয়ে ওকে সো আই হোপ কোৱেশ্চনটো বুজি পাইছে আপোনালোকে মোৰ লগত কোৱেশ্চনটো কৰি থাকিব এটো আহি যোৱা কোৱেশ্চন হয় 2022 চনতে আহি যোৱা কোৱেশ্চন হয় 48 কিলোমিটাৰ প্ৰতি ঘণ্টা ইয়াৰ উত্তৰ হৈ যাব আৰু এটো কেনেকৈ ডিৰাইভ হৈছে এই ফৰ্মুলাটো হেতু মই আপোনালোকক ইয়াতে দেখুৱাই দিছো ওকে নেক্সট কোৱেশ্চন লাগবাই নেক্সট আকৌ সেম এটো আহিব পৰা এটো এটা পসিবল কোৱেশ্চন যেহেতু আগৰ কোৱেশ্চনটো আমি যেটো লৈছো হেতু আহি যোৱা কোৱেশ্চন 2022 চনৰ এই কোৱেশ্চনটো আহিব পৰা কোৱেশ্চন হয় এবাৰ পসিবিলিটি আছে যে এনেকুৱা টাইপৰ কোৱেশ্চন এটা আহি যায় সো আমি ম্যাক্সিমাম কি কৰিছো আগৰ বছৰ আহি যোৱা কোৱেশ্চন খিনি ৰাখিছো আৰু যিখিনি পসিবল আহিবলগীয়া কোৱেশ্চন হয় হেখিনি আমি এবাৰ এই বছৰ যিবোৰ কোৱেশ্চন আহিব পাৰে হেনেকুৱা কোৱেশ্চন আমি ইয়াতে আনিছো ঠিক আছে সো এতিয়া আপোনালোকে এটো ট্রাই কৰিবলৈ চাওক সো ইয়াতে কি কৈছে চাওক এবাৰ পঢ়িব যে ৰাজু কভাৰ যে সাৰ্টেন ডিসটেন্স উইথ ইজ ওন স্পিড নিজৰ স্পিডত এটা ডিসটেন্স কভাৰ কৰিছে যদি তেখেতে নিজৰ স্পিডটো কমাই দিয়ে 10 কিলোমিটাৰ প্ৰতি ঘণ্টাকে কমাই দিয়ে তেতিয়া যেটো টাইম লাগিব সেইটো কিমান লাগিব 40 ঘণ্টা 40 আৱাৰ্স লাগিব 40 ঘণ্টা লাগিব বুলি কৈছে বাঢ়ি যায় বুলি কৈছে But when he increases his original speed, যদি তে original speed to 15 কিলোমিটাৰ প্ৰতি ঘণ্টা বঢ়াই দিয়ে তেতিয়া কিমানখিনি সময় লগাব তেও 10 ঘণ্টা কমকে সময় লগাব সো এটো এটা টাইম ডিফাৰেন্সৰ অংক হয় সো অবিয়াসলি যি সকলে আমাৰ ক্লাसेस খিনি কৰি আছে যে স্পিড টাইম ডিসটেন্সৰ ওপৰত মই এটা ক্লাস আছে তাতে আপোনালোকে যদি চাই হে ক্লাসটো আপোনালোকে গম পাব যে মই ওকে 300 কিলোমিটাৰ আনসাৰ কৰিছে 300 কিলোমিটাৰ টু হয় না নহয় আমি চাই লৈছো এটো হৈছে কেনেকে সো অবিয়াসলি আমাৰ স্পিড টাইম ডিসটেন্সটো যদি আমি কৰো তাতে যেটো ফৰ্মুলা ইউজ কৰিছো টাইম ডিফাৰেন্সৰ কাৰণে এই ফৰ্মুলাটোৰ হিচাপত যদি আমি ফাৰ্স্ট কেসটো চাও যিহেতু আমাক ডিসটেন্স উলিয়াব দিছে আৰু ডিসটেন্সটো আমাৰ তাত মেনশন নাই সো ডিসটেন্স ইজ ইকুৱেল টু s1 into s2 s1 into s2 by modulus of s1 into s2 into delta t এই ফৰ্মুলাটো আপোনালোকে নিশ্চয় গম পায় এটো টাইম ডিফাৰেন্সৰ ফৰ্মুলা যেতিয়া আমাৰ স্পিড টাইম ডিসটেন্স মই কৰাইছিলো টাইম ডিফাৰেন্সৰ যেটো ভ্যালু হয় হেতু আমি কোনটো ফৰ্মুলা দি ইউজ মানে আনিব পাৰো এটো ফৰ্মুলা দি আমি এই টাইম ডিসটেন্সৰ ফৰ্মুলাটো দি আমি ইউজ কৰো ডিসটেন্স উলিয়াবলৈ s1 - s2 মডুলাস ঠিক আছে সো এই ফৰ্মুলাটোকে আমি এতিয়া ইয়াত এপ্লাই কৰিম যেহেতু আমাক ডিসটেন্সটো কোৱেশ্চনত মেনশন কৰি দিয়া নাই আপোনালোকে ডিসটেন্সটো d বুলি ধৰক আৰু যেটো প্ৰথম স্পিড সো ইয়াতে কৈছে বাট when he reduces speed আপোনালোকে যেটো অৰিজিনাল স্পিড হয় এই অৰিজিনাল স্পিডটো আপোনালোকে এই কোৱেশ্চনটোত s বুলি ধৰক s1 to s বুলি ধৰক
এতিয়া কি কৈছে চাওক ৰিডিউচেছ দ্য স্পীড মানে আগতে যদি s স্পীডত ট্ৰেভেল কৰি আছিলে এতিয়া কমাই দিয়াৰ পিছত কিমান হ'ব s - 10 ঠিক আছে s - 10 এই s টো কিমান হৈ যাব s - 10 হৈ যাব প্ৰথম কেছটো যদি মই চাওঁ এই প্ৰথম কেছটো আপোনালোকে চাওক ইট ইজ ওন স্পীড s - 10 হৈ যাব নেক্সট ইয়াতে কি হৈছে মডুলাছ ল'ব দিছে মডুলাছ অফ s1 - s2 সো অবভিয়াসলি s আৰু s - 10 ৰ যেটো ডিফাৰেন্স হয় হেতু কিমান হৈ যায় 10 হৈ যায় আৰু যেটো টাইম ডিফাৰেন্স হয় হেতু কিমান বুলি কৈছে 40 বুলি কৈছে সো এটো আপোনালোকৰ প্ৰথম ইকুৱেচন এই ইকুৱেচনটো বনি আহি ঠিক আছে এটো প্ৰথম ইকুৱেচন বনিব দিস উইল বি ইউৰ ইকুৱেচন 1 ফৰ স্টেটমেন্ট 1 এই যেটো স্টেটমেন্ট 1 কৈছে এইখিনি লকে যেটো আছে 40 ঘন্টা এটো আপোনালোকে স্টেটমেন্ট 1 বুলি ধৰক এই ইকুৱেচনটো বনিব তাৰ পিছত কি কৈছে বাট when he increases his original speed by 15 km/h যদি তেও original speed টো এবাৰ কি হৈছে যেটো স্পিড হয় এটো বঢ়াই দিব +15 কৰি দিব +15 কৰি দিব আৰু যেটো টাইম ডিফাৰেন্স হ'ব চাওক s আৰু s + 15 যেনেকৈ ইয়াতে s আৰু s - 10 ৰ ডিফাৰেন্সটো 10 ইয়াতে কি হ'ব s আৰু s + 15 ৰ ডিফাৰেন্সটো 15 বুলি ধৰক আৰু এফালে কি হ'ব ডেল্টা t সো ডেল্টা t টো ইয়াতে কিমান হৈ আছে ইয়াতে 10 কিলোমিটাৰ 10 আৱাৰ লেস বুলি কৈছে সো টাইম ডিফাৰেন্সৰ যেটো ভ্যালু ইয়াতে 10 হৈ আছে ঠিক আছে এটো 10 হৈ আছে সো অবভিয়াসলি আপোনালোকে এটো পাইছে ইকুৱেচনটো এতিয়া এটো ইকুৱেচন আৰু প্ৰথম ইকুৱেচন যেটো পাইছো আমি ঠিক আছে ফাৰ্স্ট ইকুৱেচন যেটো পাইছো এটো কিমান পাইছো ds s - 10/10 into 40 ফাৰ্স্ট স্টেটমেন্টৰ কাৰণে যেতিয়া তেও নিজৰ অৰিজিনাল স্পীডটো 10 km/h কমাই দিছে তেতিয়া 40 ঘন্টা বেছিকে লগাইছে ঠিক আছে আকৌ নেক্সট স্টেটমেন্টটো যেতিয়া নিজৰ অৰিজিনাল স্পীডৰ পৰা 15 km বঢ়াই দিছে তেতিয়া 10 আৱাৰ্স লেস লগাইছে সো দুইটাৰ কাৰণে আমাৰ যেটো ডিসটেন্স হয় d ইফালেও যেটো d এটো ইকুৱেল হৈ আছে তাৰ মানে আমি ক'ব পাৰো যেটো আমাৰ ইকুৱেচন 1 হয় এটো ইকুৱেচন 2 ৰ লগত এটো যেটো ইকুৱেচন 2 হয় ইয়াৰ লগত একে হয় সো অবভিয়াস কেস আমি দুটা ইকুৱেচন এটা ইকুৱেট কৰি দিম প্ৰথম ইকুৱেচনটো চাও s + 10/10 into 40 এইখিনি পাৰ্ট কাৰ লগত ইকুৱেল হৈ যাব এইখিনি লগত s + 15/15 into 10 এতিয়া আপোনালোকে ক্যান্সেল কৰক 0 0 ক্যান্সেল কৰক আৰু ইকুৱেচন কিটা সলভ কৰিবলৈ চাও s ক্যান্সেল কৰি দিও এফালে কিমান হৈ যাব 15 টো যদি ইফালে লৈ আহিব ইফালে 60 হৈ গল আৰু এফালে s + 10 হৈ গল আৰু এফালে কিমান হৈ যাব 10 s + 15 ইমানখিনি হৈ গল সো এই ইকুৱেচনটো আপোনালোকে সলভ কৰি পেলাও এতিয়া ইফালে কিমান হৈ গল 60s + 600 is equal to 10s + 150 এটো হৈ গল সো এফালে কিমান হৈ গল 50s ওকে 10s + 150 60s + 600 ওকে ওকে এটো আপনার মাইনাস আছে ঠিক আছে এটো কমাইছিলে নহয় এটো সব এটো s - 10 হৈ আছে ঠিক আছে এটো s + 15 নহয় এটো s - 10 হৈ আছে ঠিক আছে ইয়াতে স্পিডটো কি কৰিছিল আমি ৰিডিউস কৰিছিল আৰু ইয়াতে বঢ়াইছিল সো এইখিনি হৈ যাব আপোনাৰ s - 10 s - 10 ঠিক আছে সো এফালে আমাৰ কিমান হৈ যাব 60s - 600 হৈ যাব 60s - 600 সো ইকুৱেচনটো সলভ কৰি পেলাম এই লাষ্টৰ যেটো ইকুৱেচন এই ইকুৱেচনটো সলভ কৰি পেলাম ইয়াতে হৈ যাব 600 সো এটো যদি আপোনালোকে সলভ কৰিবলৈ চাই এফালে হৈ যাব আমাৰ 50s হৈ যাব 50s হৈ যাব 50s is equal to এফালে কিমান হৈ যাব 600 আৰু 150 750 হৈ যাব তাৰ মানে s ৰ মানটো কিমান ওলাই আহিব s ৰ মানটো আপোনালোকৰ 15 km/h ওলাই আহিব যেটো অৰিজিনাল স্পীডৰ মান যদি আমাক কোৱেশ্চনত সুধিলে হয় এটো আমাৰ s ৰ মানটো আমি লিখিব পাৰিম অৰিজিনাল স্পীডৰ যেটো ভ্যালু হয় অৰিজিনাল স্পীডৰ যেটো ভ্যালু হয় এটো কিমান বুলি আহিছে আমাৰ s = 15 km/h ঠিক আছে সো s ৰ মানটো 15 km/h এতিয়া আপোনালোকক s টো বুলা নাই আপোনালোকক কি হিদিছে ডিসটেন্স এ d ৰ ভ্যালুটো দিছে আপোনালোকে এই s ৰ মানটো যেটো আপোনালোকে পাইছে 15 km/h এটো ইকুৱেচনতে পুট কৰি দিয়ক সেকেন্ড ইকুৱেচনতে পুট কৰি দিয়ক সো এই ইকুৱেচনটো যদি মই s ৰ মানটো পুট কৰি দিও মই ডিসটেন্সৰ ভ্যালুটো পাম সো d will be equal to s ৰ ভ্যালু 15 সো ইফালে 15 + 15/15 into 10 15 15 cancel 15 + 15 30 30 into 10 obviously কিমান হ'ব 300 কিলোমিটাৰ will be your correct answer I hope 300 কিলোমিটাৰটো আপোনালোকে কৰিব পাৰিছে আপোনালোকে আমাৰ ক্লাছটো শেষলৈকে চাব মই আগতেও কৈছো যে আমি এনেকুৱা কিছুমান কোৱেশ্চন আনিছো যিবোৰ আমাৰ এই বছৰ আহিব পাৰে আৰু যিবোৰ কোৱেশ্চন অলৰেডি প্ৰিভিয়াস ইয়াৰ আহি গৈছে সো মিক্স কোৱেশ্চনছ আছে সো ওকে সো আপোনালোকে ক্লাছটো শেষলৈকে এটেম্প কৰিব আপোনালোকে গোটেইখিনি বস্তু আপোনালোকে ইয়াতে গোটেই পেপাৰখন আপোনালোকে থুলমুলকে গোটেইখিনি পেপাৰ আপোনালোকে কৰিবলৈ চাও ঠিক আছে কোৱেশ্চন নম্বৰ এ 300 কিলোমিটাৰ এটো ইয়াৰ এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ সো এটো এটা পসিবল কোৱেশ্চন আহি যাব পাৰে
পসিবল কোৱেশ্চন এই কোৱেশ্চনটো এই বছৰ আহিব পাৰে কাৰণ লাষ্ট ইয়াৰ আমি যেটো দেখিছো এটো এভাৰেজ স্পীডৰ ওপৰতে আহিছে ঠিক আছে সো টাইম ডিসটেন্সৰ ওপৰটো কোৱেশ্চন আহিব এভাৰেজ স্পীড এটো CSAT আহিছো 2022 চনত আহিছে ওকে সো এই কোৱেশ্চনটো আনসাৰটো কিমান হ'ব 300 কিলোমিটাৰ হৈ যাব সো নেক্সট কোৱেশ্চনটো লৈ আগবাঢ়ো নেক্সট কোৱেশ্চনটো হ'ব চাওক এটো 2022 চনৰ CSAT আহি যোৱা কোৱেশ্চন কি কৈছে এটা চাওক সো ৰগেট থেছৰছ বুলি এখন কিতাপ আছে ৰগেট থেছৰছ এই কিতাপখনত 656 printed pages আছে and all are numbered expect the covers গুটেখিনি পেজৰ এটা নাম্বাৰ থাকে পেজ নাম্বাৰ 1 পেজ নাম্বাৰ 2 পেজ নাম্বাৰ 3 পেজ নাম্বাৰ 10 পেজ নাম্বাৰ 11 পেজ নাম্বাৰ 99 লকে চাওক এতিয়া ইয়াত কি কৈছে চাওক what would be the total number of digits used for page number in this book কিটা ডিজিট আমি ইউজ কৰিছো ডিজিট আপোনালোকে এটা কথা গম পাই যে যিবোৰ আমাৰ 1 ৰ পৰা 9 ৰ লকে যিখিনি নাম্বাৰ হয় তাতে এটাই ডিজিট থাকে আকৌ 10 ৰ পৰা 99 ৰ লকে যিখিনি থাকে হেখিনি আমাৰ কিমান থাকে দুটা ডিজিট থাকে আকৌ 100 ৰ পৰা আমি যদি তিনটা ডিজিট থকা নাম্বাৰ লৈ যাও 999 100 ৰ পৰা 999 লকে যদি যাও তিনটা ডিজিট আমি পাই যাও সো সেই হিচাপত আমি কেইটা টোটাল ডিজিট ইয়াতে ইউজ কৰিছো সেই বস্তুটো আমাক এই প্ৰশ্নটোত সুধিছে সো এইখন কিতাপৰ নাম হয় ৰগেট থেছৰছ এতে 656টা কেইটা আছে পেজ যদি মই পেজৰ পেজ কিটা চাও কিমান পেজ আছে বুলি কৈছে obviously ইয়াতে 656 খন পেজ আছে বুলি কৈছে ঠিক আছে 656 খন পেজ আছে এতিয়া ফার্স্ট পয়েন্ট টু পেজ নাম্বাৰ 1 ৰ পৰা পেজ নাম্বাৰ 9 লকে কেইটা ডিজিট থাকিব পেজ নাম্বাৰ 1 ৰ পৰা পেজ নাম্বাৰ 9 ঠিক আছে এবোৰ সব মই পেজ নাম্বাৰ বুলি কৈছো পেজ নাম্বাৰ 1 ৰ পৰা পেজ নাম্বাৰ 9 লকে 9টা ডিজিট সো obviously 9 ডিজিটস থাকিব ঠিক আছে 9টা ডিজিট আকৌ 2 নম্বৰ পেজ নাম্বাৰ 9 ৰ পৰা পেজ নাম্বাৰ 99 লকে কেইটা ডিজিট থাকিব আপুনি যদি চাও obviously ক্যালকুলেট কৰিব এটো হৈ যাব আপোনালোকৰ 90টা ডিজিটস ঠিক আছে 90টা ডিজিট থাকিব ঠিক আছে 90 ডিজিটস থাকিব 90 ডিজিটস এটা 90 ডিজিটস মানে কি এটা 90 এই পেজ নাম্বাৰ 9 নহয় এটা পেজ নাম্বাৰ 10 হৈ যাব ঠিক আছে পেজ নাম্বাৰ 10 ৰ পৰা 90 পেজ নাম্বাৰ 10 ৰ পৰা 99 89 90 ডিজিটস এইকিটা হল আমাৰ ফার্স্ট 1 ডিজিট এই যেটো দেখিছে প্ৰথম 1 ৰ পৰা 9 লকে প্ৰথম 1 ৰ পৰা 9 লকে যিকিটা নাম্বাৰ আছে এইকিটা 1 ডিজিটৰ নাম্বাৰ 1 ডিজিট এটা ডিজিটে থাকিব এইকিটা নাম্বাৰ নেক্সট এই 10 ৰ পৰা 99 লকে যেটো দেখিছে এইকিটা হল 2 ডিজিট নাম্বাৰ দুটাকে থাকিব 10 ৰ পৰা 9 লকে 2 ডিজিটস সো obviously 10 ৰ পৰা 99 কিমান হৈ যায় 90টা ডিজিট থাকিব 90 ডিজিট আকৌ যদি 3 নম্বৰলে আহো মই 3 নম্বৰ ডিজিটটোলে আহো 3 নম্বৰ পেজ নাম্বাৰিংটোলে আহো সো এটো কি হ'ব 100 ৰ পৰা আমাৰ যাম 100 ৰ পৰা কিমান লকে যাম লাষ্ট পেজটো কিমান আছে 656 তো 100 ৰ পৰা 656 টা তো 100 ৰ পৰা 656 লকে কেইটা ডিজিট থাকিব obviously 557 টা ডিজিট আমাৰ ইয়াতে থাকিব 557 টা ডিজিট আমাৰ ইয়াতে থাকিব আৰু এই গোটেই কিটা ডিজিটস আমাৰ কিমান হৈ যাব আমাৰ 3 ডিজিটস নাম্বাৰ এইকিটা তিনটাকে ডিজিট থাকিব 3 ডিজিট নাম্বাৰ ঠিক আছে 3 ডিজিটস সো হেতুৱে কেস এতিয়া আমি গম পাইছো যে টোটাল নাম্বাৰ অফ ডিজিটস পেজ নাম্বাৰ 1 ৰ পৰা 9 লৈ কিমান আছে 9টা আছে তো ইয়াতে 9টাই থাকিব কাৰণ এটা ডিজিট কে থাকিব আকৌ পেজ নাম্বাৰ 10 ৰ পৰা 99 লকে যেতিয়া আমি যাম তেতিয়া 90টা ডিজিট 90 ডিজিট থাকিব এটা ডিজিট নহয় ইয়াতে দুটাকে থাকিব সো 90 ডিজিটস ইনটু 2 যদি আমি কৰো 180 টোটাল ডিজিটস কিমান হৈ যাব 180 ডিজিটস হৈ যাব 180টা ডিজিটস ঠিক আছে আকৌ আপোনালোকে চাই 100 ৰ পৰা যদি 656 লকে যদি যায় আপোনালোকে টোটাল কেইটা ডিজিট থাকিব তিনটা ডিজিট থাকিব সো এইকিটা তিনটা ডিজিটস 557 টা টোটাল ডিজিট আছে সো obviously আমাৰ টোটাল ডিজিটস কিমান হৈ যাব 557 into 3 সো obviously ইমান কিমান হৈ যাব 7321 2 balance 5315 16 17 71 আৰু 1671 টা ডিজিটস হৈ যাব টোটাল ঠিক আছে ওকে 557 into 3 1671 টা টোটাল ডিজিটস হ'ব সো এতিয়া আমাক কি উলিয়াব দিছে এই গোটেইখিনি ডিজিটৰ নাম্বাৰটো কিমান হৈ যাব গোটেইখিনি ডিজিটৰ সামটো বিচাৰিছে what would be the total number of digits total number কিমান হৈ যাব প্ৰথম 1 ৰ পৰা 9 নম্বৰ পেজলৈকে 9টা ডিজিটটো থাকিব আকৌ 10 ৰ পৰা 99 টা পেজলৈকে কেইটা ডিজিট থাকিব 180 টা আকৌ 1 ৰ পৰা 656 টা পেজলৈকে কেইটা ডিজিট থাকিব 1671 টা 3 ডিজিটস থাকিব কাৰণ ইয়াৰ পৰা 100 ৰ পৰা 656 লৈকে আমাৰ তিনটা ডিজিটৰ নাম্বাৰিং আৰম্ভ হৈ যায় হেতুৱে বস্তু বুলিছে ইয়াতে
আপোনালোকে গোটেইকেইটা এড কৰি পেলাব এতিয়া গোটেইকেইটা যদি এড কৰি পেলাও আমি কি হ'ব 6 প্ৰথমটো 9 প্লাছ 180 প্লাছ 1671 সো এইকেইটা আপোনালোকে প্লাছ কৰি লওক 1671 এফালে 189 সো 1901 8715 হৈ যায় 15 আৰু ইফালে 6 সো 16 678 1860 টা 1860 ডিজিটস ঠিক আছে টোটাল কেইটা ডিজিট আহিব টোটাল কেইটা ডিজিটস লাগিব আমাৰ 1860 টা 1860 ডিজিটস আমাৰ টোটাল লাগিব এই গোটেইকেইটা যদি আমি প্লাস কৰি দিও আমি কিমান পাম 1860 টোটাল ডিজিটস সো টোটাল ডিজিটস আমাৰ কিমান আহি যাব 1860 টা টোটাল ডিজিটস আমাৰ এই পেজ কৰি আমি নাম্বাৰ কৰিম ওকে আই হোপ এইখিনি বস্তু বুজি পাইছে আপোনালোকে প্ৰথম পেজটোৰ কাৰণে আমাৰ প্ৰথম 9টা পেজৰ কাৰণে এটা এটা ডিজিটে থাকিব সো 1 ৰ পৰা 9টা ডিজিট টোটাল 10 নম্বৰ পেজৰ পৰা 99 টা পেজলৈকে 99 নম্বৰ পেজলৈকে 90 টা ডিজিট সো টোটাল ডিজিটস কেইটা হ'ব 180 টা কাৰণ দুটাকে থাকিব পেজে মই গন্তি কৰিছো ডিজিটস দুটাকে থাকিব সো অবিয়াসলি 1860 যেটো হৈছে অপচন নম্বৰ সি ইজ ইয়োৰ কাৰেক্ট আনসাৰ কোনে কোনে অপচন নম্বৰ সি পাইছে কমেন্টত এবাৰ মোক জনাই দিব ওকে আহি যোৱা কোৱেশ্চন APSC CSAT 2022 ৰ আহি গৈছে ওকে সো নেক্সট কোৱেশ্চন টুলে আগবাঢ়ি নেক্সট কোৱেশ্চন টু সিম্পল একেবাৰে সলভ কৰিব লাগে এটা এলজেব্ৰিক ইকুৱেশ্যন এটা দিছে এটো আহি যাইছে 2023 তথাপি মই আনিছো শৰ্ট কোৱেশ্চন একেবাৰে ইজি x স্কয়াৰ বাই y স্কয়াৰৰ মান উলিয়াব লাগে ঠিক আছে আহি যোৱা কোৱেশ্চন সো অবিয়াসলি সলভ কৰিব লাগে এটো ইকুৱেশ্যন ডাইৰেক্টলি সলভ কৰিব সো অবিয়াসলি 2y ইফালে y সো y equals to x এই দুটা ইকুৱেশ্যন সলভ কৰিলে আমি কিমান পাম y equals to x বা x equals to y আমি পাম আৰু আমি কি উলিয়াব দিছে x স্কয়াৰ বাই y স্কয়াৰ উলিয়াব দিছে এটি x ৰ মানটো যদি y লগত ইকুৱেল সো অবিয়াসলি আমি কি পাম x স্কয়াৰ বাই x স্কয়াৰ লিখি দিব পাৰিম কাৰণ দুইটা ইকুৱেল দুইটাকে ক্যান্সেল কৰি দিব 1 ইয়াৰ আনসাৰ কি হ'ব অপচন নম্বৰ বি 1 উইল বি ইয়োৰ কাৰেক্ট আনসাৰ একেবাৰে সহজ কোৱেশ্চন ওকে ডাইৰেক্টলি সলভ কৰিব পাৰে x ৰ মানটো যেটো হ'ব y লগত একেবাৰে ইকুৱেল x স্কয়াৰ y স্কয়াৰ ডাইৰেক্ট পুট কৰি দিও কাটা কাটি ক্যান্সেলেশন কৰিলে ডাইৰেক্টলি 1 হ'ব ওকে নেক্সট কোৱেশ্চন লে আগবাঢ়িম ইম্পৰ্টেন্ট কোৱেশ্চন সো ইয়াতে চাওক ইয়াতে কি কৈছে এ গাৰ্ডেন ইজ 24 মিটাৰ লং and 14 মিটাৰ ওয়াইড এখন গাৰ্ডেন আছে যিখন গাৰ্ডেনৰ যেটো দীৰ্ঘ বা লেন্থ হয় হেতু লেন্থটো কিমান হৈ আছে 24 মিটাৰ বুলি কৈছে আৰু যেটো ব্ৰেথ হয় বহলটো কিমান বুলি কৈছে আমাক বহলটো 14 মিটাৰ বুলি কৈছে তো আমি আকি লও যেটো কৈছে সো এখন গাৰ্ডেন আছে ঠিক আছে এই দীঘলটো কিমান বুলি কৈছে 24 মিটাৰ আৰু যেটো ব্ৰেথ হয় বহলটো হেতু কিমান বুলি কৈছে এই বহলটো আমাক 14 মিটাৰ বুলি কৈছে 14 মিটাৰ ওয়াইড তো এফালে 14 মিটাৰ বুলি কৈছে তাৰ মানে এখন ৰেক্টেঙ্গুলাৰ গাৰ্ডেন তো এফালে 24 এফালে 14 তো এফালে তলটো কিমান থাকিব 24 এ থাকিব আৰু এফালে কিমান থাকিব 14 এফালে 14 থাকিব সো এটো আমাক দিছে আকৌ কি কৈছে সাব কোৱেশ্চনটো देयर इज এ পাথ এটা ৰাস্তা আছে देयर इज এ পাথ অফ 1 মিটাৰ ওয়াইড আউটসাইড দা গাৰ্ডেন এই গাৰ্ডেনখনৰ বাহিৰত এটা ৰাস্তা আছে যাৰ বহলটো 1 মিটাৰ হয় তাৰ মানে যদি এটো গাৰ্ডেন হয় এইখন যদি আমাৰ গাৰ্ডেন হয় আপোনালোকে এই ডাইমেনশন কিটা কম পাইছে কিমান কি হৈ আছে ইয়াতে 24 এখিনিত 24 দীঘলটো 24 আৰু ইফালে ব্ৰেডটো আমাক কিমান বুলি কৈছে 14 বুলি কৈছে ঠিক আছে সো এতিয়া আমি কি কৰিছো যেটো আমাৰ ৰাস্তা হয় সেই ৰাস্তাটো আমি গাৰ্ডেনৰ বাহিৰত আমি প্লেস কৰিছো আৰু ইয়াৰ যেটো গেপিং এটো কিমান বুলি কৈছে 1 মিটাৰ ওয়াইড বুলি কৈছে ওকে 1 মিটাৰ ওয়াইড বুলি কৈছে সো এতিয়া এই যেটো ৰাস্তা এই ৰাস্তাটো আমি বাহিৰত বনাইছো গাৰ্ডেনখনৰ বাহিৰত বনাইছো এটো এটা পাথ হয় ঠিক আছে এনেকে আমি বনাইছো আৰু এইখিনি যিখিনি গ্যাপ এই গ্যাপখিনি আমি কিমান বুলি কৈছে 1 মিটাৰ বুলি কৈছে 1 মিটাৰ সো 1 মিটাৰ ওয়াইড বুলি কৈছে 1 মিটাৰ ওয়াইড সো আপোনালোকে এটা কথা মন কৰক আমাৰ এই ইয়াৰ পৰা ইয়ালে কিমান আছিল এটো পইণ্টৰ পৰা এটো পইণ্টলে লেন্থটো কিমান আছিল 24 আছিল 24 আছিল ঠিক আছে 24 আছিল 24 আছিল এইখিনি আৰু এই বহলটো আছিল আমাৰ 14 আছিল এতিয়া যেহেতু আমি ৰাস্তাটো বনাইছো তাৰ মানে এফালে যদি 24 আছে এফালে যদি 24 আছে ঠিক আছে এফালে যদি আমাৰ 24 আছে দীঘলটো আমি এক এক বঢ়াইছো নহয় ইফালেও এক বাঢ়িব ইফালেও এক বাঢ়িব তো এইখিনি কিমান হৈ যাব আপোনালোকে হেতু কওক এই বস্তুখিনি কিমান হৈ যাব ইয়াৰ পৰা ইয়াৰ লগে যেটো মেজাৰিং হ'ব এই 24 টো আৰু 14 টো এই যিখন গাৰ্ডেন এইখন গাৰ্ডেনৰ মাজৰ হয় আৰু এই 24 আৰু 14 আছে 24 লে ইফালে কিমান হৈ যাব 26 হৈ যাব 26
এক ইফালে বাঢ়িব 24 এক 25 ইফালে এক 26 নেক্সট যেটো ব্ৰেথৰ কথা কৈছে যেটো আমাৰ বহল হয় এই বহলটো গাৰ্ডেনখনৰ কিমান হৈ আছে 14 হৈ আছে তো অবিয়াসলি ইফালে কিমান বাঢ়ি গ'ল এক এটা বাঢ়ি গ'ল ইফালে এক এটা বাঢ়ি গ'ল তো যেটো আমাৰ ৰাস্তা বনাইছো আমি আউটসাইড দ্য গাৰ্ডেন তাৰে যেটো ওয়াইড হ'ব হেতু কিমান হৈ যাব 14 এক ইফালে 16 মানে এইখিনি আমাৰ কিমান হৈছে 16 মিটাৰ ঠিক আছে 16 মিটাৰ হৈছে সো আমাক কি লাগে আমাক এতিয়া লাগে যেটো ৰাস্তাটোৰ এৰিয়া আমাক খুদিছে কি কোৱেশ্চনটো এবাৰ চাই লৈছো কোৱেশ্চনটো খুদিছে যে if the path is to be constructed with the square marble tiles 10 centimeter into 10 centimeter এই পাথটো যেটো হয় এই যেটো ৰাস্তা এই ৰাস্তাটোত আমি স্কয়াৰ টাইল লগাম এই যেটো ৰাস্তা হয় এই ৰাস্তাটোত আমি স্কয়াৰ টাইলস লগাম এখনকে আৰু এখন স্কয়াৰ টাইলসৰ যেটো মেজাৰমেন্ট কৈছে হেতু 10 centimeter into 10 by 10 10 centimeter into 10 centimeter বুলি কৈছে সো এতিয়া আমাক ক'ব দিছে যে এনেকে যদি আমি টাইলস লগাও আমাক কেইখন টাইলস লাগিব যে আমি এই গোটেই ৰাস্তাটো এই যেটো ভায়োলেট কালাৰ দি মই গ্ৰাফ হেৰি স্কেচ কৰিছো এই গোটেই ৰাস্তাটোৰ আমি যদি টাইলিং কৰো টাইলস লগাও কি কেইখন টাইলস লাগিব সেইটো বস্তু বুলি কৈছে সো হেতু উলোৱাৰ আগত এটা বস্তু জানিব লাগিব যে এই ৰাস্তাটো যেটো হয় ভায়োলেট কালাৰ দি যেটো এই যেটো ৰাস্তা হয় এই গোটেই ৰাস্তাটো এৰিয়াটো কিমান হ'ব তাৰ কাৰণে আপোনালোকে ইয়াতে দেখিলে যে যেটো বাউন্ডাৰি মাৰিছো মই ৰেক্টেঙ্গুলাৰ গাৰ্ডেনখনৰ বাহিৰত এইটো বাউন্ডাৰি মাৰিছো নে 26 আৰু 16 হৈ আছে বাউন্ডাৰিটো সো এই ডাঙৰ বাউন্ডাৰিটোৰ পৰা এই যেটো সৰু ৰেক্টেঙ্গুল দেখিছে আপোনালোকে ইয়াৰ এৰিয়াটো মাইনাস কৰি দিয়ক আপোনালোকে এই যেটো ৰাস্তা হৈছে এই ৰাস্তাটোৰ এৰিয়াটো আপোনালোকে পাই যাব সো অবিয়াস কেছ যে আমি কি কৰিম এই সৰু ৰেক্টেঙ্গুলটো যিখন গাৰ্ডেন হয় যেটো আমাৰ গাৰ্ডেন হয় সেই গাৰ্ডেনৰ এৰিয়াটো আপোনালোকে কিমান হ'ব বুলিয়ে So garden area to kiman hoy jabo obviously apnalok 24 into 14 so 24 10 plus 4 efale hoy jabo 240 aru plus 96 so efale kiman hoy jabo 336 meter square 336 meter square iman khini hoy jabo apnalok garden area thik ase ekhini area aru dangor jikhon ami boundary mari loi dia 26 aru 16 hoy ase length আৰু breadth এই ডাঙৰ বাউন্ডাৰিটোৰ এৰিয়াটো আপোনালোকে উলিয়াই লওক এটো কিমান হৈ যাব 26 আৰু 26 into 16 so obviously 226 10 plus 6 so obviously এটা কিমান হ'ব 260 plus এফালে 132 হৈ যায় 26 এটো গম পাইছে কেনেকৈ কৰিছে এই 16 টো মই ব্ৰেক কৰি দিছো 10 আৰু 6 so obviously 260 আৰু এফালে কিমান হৈ যাব 132 হৈ যাব এইকিটা যদি যোগ কৰি দিও এফালে কিমান হৈ যায় এফালে 300 360 ইফালে হৈ যায় 360 আৰু 392 ঠিক আছে 392 মিটাৰ স্কয়াৰ 392 মিটাৰ স্কয়াৰ এটো হৈছে সো এতিয়া আপোনালোকে যদি মন কৰে আমি যেটো এৰিয়া এটো পালো এই যেটো এৰিয়া এটো কিমান পাইছো 336 এটো এৰিয়া আমি কিমান পাইছো 336 মিটাৰ স্কয়াৰ পাইছো আৰু যেটো ডাঙৰ এৰিয়া হেতু আমি কিমান পাইছো 392 মিটাৰ স্কয়াৰ পাইছো 392 মিটাৰ স্কয়াৰ পাইছো ঠিক আছে একিটা আমি পাই গলো এতিয়া যদি আপোনালোকে ৰাস্তাটোৰ এৰিয়া উলাও বিচাৰিছে এই ৰাস্তাটো আপোনালোকে 392 ৰ পৰা 336 মাইনাস কৰি দিয়ক এতিয়া 392 ৰ পৰা 336 যদি মই বাদ দি দিও কিমান থাকিব ইফালে 6 আৰু ইফালে 56 মিটাৰ স্কয়াৰ কিমান হৈ গল 56 মিটাৰ স্কয়াৰ এখিনি 56 মিটাৰ স্কয়াৰ এতিয়া আমাক কি সুধিছে কোৱেশ্চনটোত এবাৰ মত কৰিব কোৱেশ্চনটোত সুধিছে যে 240 ইফালে 96 930 336 260 আৰু ইফালে 132 এটো অলপ এটো 156 হ'ব ঠিক আছে এই ক্যালকুলেশনটো অলপ ভুল হৈ আছে ইয়াতে সব এটো 26 10 260 ইফালে 26 6 156 হ'ব ঠিক আছে এটো 120 আৰু ইফালে কিমান 36 so 156 হ'ব এতিয়া কিমান হৈ যাব এটো 416 416 মিটাৰ ঠিক আছে সো obviously আমাৰ এই ৰাস্তাটোৰ এৰিয়া 56 নহব এটো চেঞ্জ হ'ব
So area of the path is equal to 416 minus 336 meters square. Okay, so 416 আৰু 336 এফালে 0 আৰু এফালে কিমান আহিব আপোনালোকৰ 80 মিটাৰ স্কয়াৰ 80 মিটাৰ স্কয়াৰ সো যেটো 80 মিটাৰ স্কয়াৰ ওলাইছে মাইনাস কৰাৰ পিছত এই 80 মিটাৰ স্কয়াৰটো হৈ গ'ল আমাৰ এফালে আমাৰ এইটো এৰিয়া অলপ কৰিছে এফালে কিমান হ'ব ক্যালকুলেশনত এটো 416 এটো আমাৰ 416 হয় 416 ঠিক আছে সো এতিয়া এই যেটো ৰাস্তা হয় ইয়াৰ এৰিয়াটো আমি কিমান পাইছো 80 মিটাৰ স্কয়াৰ পাইছো ঠিক আছে এই গোটেই ৰাস্তাটোৰ যেটো এৰিয়া যেটো ভাইলেট কালাৰ দি দেখিছে আপোনালোকে এই এৰিয়াটো আমি 80 মিটাৰ স্কয়াৰ পাইছো আৰু এই ৰাস্তাটোত আমি টাইলছ লগাব লাগে আৰু এখন টাইলছৰ যেটো ডাইমেনশন দিছে এটো 10 বাই 10 তাৰমানে 10 সেন্টিমিটাৰত আছে ঠিক আছে সো অবিয়াসলি আমি কি কৰিব লাগিব আমাক কেইখন নাম্বাৰ অফ টাইলছ যদি লাগে আমি এই গোটেই ৰাস্তাৰ যেটো এৰিয়া হয় এই এৰিয়াটোক এখন টাইলছৰ এৰিয়া দি আমি ডিভাইড কৰিব লাগিব সো নাম্বাৰ অফ টাইলছ যদি উলিয়াব লাগে নাম্বাৰ অফ টাইল যদি উলিয়াব লাগে এটো অংক নিশ্চয় এটা প্ৰ্যাকটিক্যাল অংক হয় আপোনালোকেও জানে সো নাম্বাৰ অফ টাইল যদি উলিয়াব লাগে এৰিয়া অফ দি পাথ গোটেই ৰাস্তাটোৰ এৰিয়া আমি কিহেৰে ভাগ দিব লাগিব এৰিয়া অফ 1 টাইল এৰিয়া অফ 1 স্কয়াৰ টাইল ঠিক আছে এৰিয়া অফ 1 স্কয়াৰ টাইল সো এৰিয়া অফ দি পাথ আমি কিমান পাইছো 80 মিটাৰ স্কয়াৰ সো এৰিয়া অফ দি পাথ 80 মিটাৰ স্কয়াৰ 80 মিটাৰ স্কয়াৰ আৰু এখন স্কয়াৰ টাইলৰ এৰিয়া 10 সেন্টিমিটাৰ ইনটু 10 সেন্টিমিটাৰ বুলি আমাক কৈছে সো এটা কথা মন কৰক যেটো আমি এৰিয়া পালো আমি ৰাস্তাটোৰ এৰিয়া 80 মিটাৰ স্কয়াৰ পাইছো 80 মিটাৰ স্কয়াৰ এতিয়া যেহেতু তলত আমি সেন্টিমিটাৰ আছে সো দুইটা ইউনিট বেলেগ সো আপোনালোকে এটা কাম কৰিব ইউনিট কিটা একে কৰিব লাগিব 1 মিটাৰত 100 সেন্টিমিটাৰ থাকে সো 80 ইনটু 100 সেন্টিমিটাৰ স্কয়াৰ কৰি দিম আৰু ইফালে কিমান হৈ যাব 10 ইনটু 10 100 centimeter square so এখিনি সলভ কৰক so 80 into 100 into 100 by এফালে হৈ যাব 100 ক্যান্সেল কৰিব তাৰ মানে 8000 খন টাইলছ লাগিব 8000 টাইলছ এটো ক্যালকুলেশন কৰিব ওকে 8000 টাইলছ কোনে কোনে পাইছে আপোনালোকে কমেন্টত জনাব পাৰে so 8000 টাইলছ 8000 খন টাইলছ লাগিব এই ৰাস্তাটো কভাৰ কৰিবলৈ ঠিক আছে এখিনি ৰাস্তা কভাৰ কৰিলে আমাক কিমান টাইলছ লাগিব অপচন নম্বৰ সি 8000 টাইলছ আপোনালোকক লাগিব কোৱেশ্চনটো ইম্পৰ্টেন্ট কোৱেশ্চন আহি যোৱা কোৱেশ্চন আমি এৰিয়া পেৰিমিটাৰ ভলিউমৰ ওপৰত যেটো আমি গুটেখিনি কনসেপ্ট মানে গুটেখিনি টপিকৰ পৰা আনিছো যিকিটা আহি গৈছে এক্সামত আগৰ আহা যোৱা বছৰ বা তাৰ আগৰ 2 বছৰৰ ভিতৰত যিমানখিনি কোৱেশ্চন আহি গৈছে হেনেকুৱা কোৱেশ্চন সো গুটেকিটা টপিকে আমি কভাৰ কৰিবলৈ চাম সো এটো আছিল এৰিয়া ভলিউম আৰু পেৰিমিটাৰৰ কোৱেশ্চন 2D শেপছৰ ওপৰত আহিছে আৰু 3D শেপছৰ ওপৰত আমাৰ কিছুমান কোৱেশ্চন আছে ওকে সো 8000 টাইলছ এটো বুজি পাইছে এটো এটা কোৱেশ্চন যেটো আমাৰ আহি যোৱা কোৱেশ্চন হয় সো আপোনালোকে দেখিছে নিশ্চয় এটো কোৱেশ্চনটো সো ইয়াতে কি হৈছে কোৱেশ্চনটো এবাৰ চাওক আপোনালোকে সো দুখন গাড়ী আছে টু কাৰ্স আৰ মুভিং ইন দা সেম ডাইৰেকশন উইথ এ স্পীড অফ এটো স্পীড টাইম ডিসটেন্সৰ কোৱেশ্চন এখন দুখন গাড়ী আছে two cars are moving in the same direction with a speed of 45 km at a distance 10 km separates them তাৰমানে same direction গৈ আছে এখন গাড়ী ইয়াতে আছে আৰু আনখন গাড়ী ইয়াতে আছে ঠিক আছে তেওঁলোকে same direction এনেকে ট্ৰেভেল কৰি আছে আৰু কিমান ডিসটেন্স সেপাৰেট কৰি থৈ দিছে তেওঁলোকক কোৱেশ্চনৰ মতেদি কোৱেশ্চনৰ হিচাপত আমি যদি চাও তেওঁলোকৰ এই যেটো ডিসটেন্স তেওঁলোকৰ মাজত এই ডিসটেন্সটো কিমান হৈ আছে 10 km বুলি কৈছে distance of 10 km separates them তাহলে d মান তো কিমান হৈ যাব 10 km 10 km ওকে 10 km সো তাৰ পিছত কি কৈছে সব কোৱেশ্চনটো এবাৰ পঢ়িব if a car coming from the opposite direction meets these two cars at an interval of 6 minutes opposite directionৰ পৰা আৰু এখন গাড়ী আহি আছে তাহলে ইয়াৰ পৰা এনেকে আৰু এখন গাড়ী আহি আছে ঠিক আছে this is the car number 3 এখন C3 car number 3 বুলি ধৰিলো এখন গাড়ী এটো ডাইৰেকশনৰ পৰা আহি আছে আৰু তেওঁলোকক কি কৰিছে if a car coming from the opposite direction meets these two cars at an interval of 6 minutes so ইয়াক লগ ধৰ ইয়াক প্ৰথমতে ৰিচ কৰিব এই কাৰখনে অপোজিট ডাইৰেকশনৰ পৰা এখন গাড়ী লগ ধৰিব মিট কৰিলে আকৌ এইখনক সো এইখনক আগত কৰিব আৰু তাৰ পিছত এইখনক তাৰমানে হেখিনি যিখিনি টাইম ইন্টাৰভেল লাগিল ইয়াক এই প্ৰথম গাড়ীখন লগ কৰাৰ পিছত এই সেকেন্ড গাড়ীখন লগ পাবলৈ সেই টাইমটো আমাক কিমান বুলি কৈছে t =
6 minutes বুলি কৈছে ঠিক আছে 6 minutes বুলি কৈছে এতিয়া আমাক কি ওলাইছে what speed এই গাড়ীখনৰ স্পীড উলিয়াব দিছে এই এখন 3 নম্বৰ গাড়ী ইয়াৰ স্পীডটো কিমান হ'ব হেতু উলিয়াব দিছে সো আপোনালোকে নিশ্চয় জানে যে আমি ৰিলেটিভ স্পীড পঢ়িছো সো ৰিলেটিভ স্পীডৰ কনসেপ্টটো আমি ইয়াতে এপ্লাই কৰিম এইখন গাড়ীৰ স্পীড আপোনালোকে যেহেতু নেজানে এখন let the speed of the car be u আমি u বুলি কৈছো এই গাড়ীখনৰ u কিলোমিটাৰ পাৰ আৱাৰ এটো স্পীড আছে বুলি আমি কৈছো এই দেখুন 3 নম্বৰ গাড়ী ইয়াৰ স্পীডটো কিমান আছে u কিলোমিটাৰ পাৰ আৱাৰ ঠিক আছে সো নেক্সট এই গাড়ীখন আগবাঢ়ি যাব এতিয়া প্ৰথম গাড়ীখনক লগ ধৰিব তাৰপিছত সেকেন্ড সো আমি যদি চাও ইয়াতে যে এই দুখন গাড়ীয়ে কিমান স্পীডত মুভ কৰি আছে 45 কিলোমিটাৰ প্ৰতি ঘণ্টা এটো মেনশন আছে এইখন গাড়ীও কিমান 45 কিলোমিটাৰ পাৰ আৱাৰত গৈ আছে আৰু এইখন গাড়ীও কিমানত গৈছে 45 কিলোমিটাৰ পাৰ আৱাৰত গৈ আছে সো এতিয়া এফালে গৈ আছে সো অবিয়াসলি ইয়াতে ৰিলেটিভ স্পীডটো কিমান হৈ যাব যদি আপোনালোকে মন কৰে ইয়াতে যেটো ৰিলেটিভ স্পীড আহিব আমাৰ যেটো ৰিলেটিভ স্পীডৰ কথা আহিব হেতু কিমান বুলি আহিব আমি যেহেতু অপোজিট ডাইৰেকশন এই 3 নম্বৰ গাড়ীখন যদি আপোনালোকে লক্ষ্য কৰে এখন অপোজিট ডাইৰেকশনৰ পৰা আহি আছে আৰু এই দুখন গাড়ীয়ে সেম ডাইৰেকশনত 45 কিলোমিটাৰ প্ৰতি ঘণ্টা বেগত ট্ৰেভেল কৰি আছে সো যদি ৰিলেটিভ স্পীডৰ কথাটো আহে ইয়াতে u + 45 এটো আহিব 45 কিলোমিটাৰ প্ৰতি ঘণ্টা এটোই আমালকৰ ৰিলেটিভ স্পীড হ'ব ঠিক আছে এটো ৰিলেটিভ স্পীড হৈ যাব আপোনালকৰ সো যেহেতু অপোজিট ডাইৰেকশনৰ পৰা এখন গাড়ী আহি আছে ইয়াৰ স্পীডটো আমি u বুলি কৰিছো সো এতিয়া আমাক কি উলিয়াব দিছে হোৱাট ইজ দা স্পীড অফ দি কাৰ তাৰমানে আমি u ৰ মানটো উলিয়াব লাগে আৰু আমি জানো যে ডিসটেন্সৰ কিটো ফৰ্মুলা আছে সো ডিসটেন্সৰ ফৰ্মুলাটো আমি জানো স্পীড ইনটু টাইম সো এতিয়া এই ক্ষেত্ৰত যেটো d আছে সেই d টো কিমান হৈ আছে আমি যদি চাও এটো কেছৰ d টো চাওক দুখন গাড়ীৰ মাজত যেটো দূৰত্ব আছে 10 কিলোমিটাৰ ডাইৰেক্টলি ভ্যালুটো পুট কৰি দিও d = 10 কিলোমিটাৰ সো 10 কিলোমিটাৰ স্পীডটো কিমান হৈ আছে u + 45 ৰিলেটিভ স্পীড u + 45 কিলোমিটাৰ পাৰ আৱাৰ আৰু টাইম যেটো দিছে হেতু টাইমটো কিমান বুলি দিছে আমাৰ টাইম ইন্টাৰভেলটো 6 মিনিটস বুলি দিছে 6 মিনিটস বুলি দিছে 6 মিনিটস এতিয়া আপোনালোকে মন কৰিব যে আমাৰ এই যিবোৰ ইউনিট আছে এই ইউনিটবোৰ আপোনালোকে যদি চাই 10 কিলোমিটাৰ আছে তাৰ পিছত আপোনালোকৰ 45 কিলোমিটাৰ পাৰ আৱাৰ আছে ইয়াতে আমি কিলোমিটাৰ পাৰ আৱাৰ কৰিছো সো অবিয়াসলি এই মিনিটটো এই টাইমৰ যেটো ইউনিট আছে মিনিট হেতু আমি কিহত লৈ যাম আৱাৰত লৈ যাব লাগিব তেতিয়া আমি ইজিলি ক্যালকুলেট কৰিব পাৰিম সো এফালে 10 কিলোমিটাৰ 10 এফালে u + 45 into 6/60 তাৰমানে এটো আৱাৰত লৈ গলে কিমান হৈ যাব 6/60 যেটো 60 আৱাৰ 60 মিনিটত 1 আৱাৰ 6 মিনিটত 6/10 6/60 হৈ যাব সো 1/10 হৈ গলে 1/10 হৈ গল সো এফালে কিমান হৈ গল 10 = u + 45 into 1/10 আৰু 10 টো ক্ৰস যদি কৰি দিও ক্ৰস মাল্টিপ্লাই যদি আমি কৰি দিও সো 100 will be equal to u + 45 এটো ইকুৱেচন পালে ইয়াৰ পৰা u ৰ মানটো উলালে আপোনালোকে এই 3 নম্বৰ গাড়ীখনৰ যেটো স্পীড আমি u বুলি ধৰিছো এটো পাই যাব ঠিক আছে সো অবিয়াসলি ইয়াতে যদি আমি ক্যালকুলেট কৰো এফালে কিমান হৈ যায় 45 টো ইফালে যদি আহি যায় u will be equal to 100 - 45 that will be equal to 55 কিলোমিটাৰ পাৰ আৱাৰ 55 কিলোমিটাৰ পাৰ আৱাৰ so obviously 55 কিলোমিটাৰ পাৰ আৱাৰ will be your correct answer 55 কিলোমিটাৰ পাৰ আৱাৰ অপশন নম্বৰ b আছে so এটো আপোনালোকৰ শুদ্ধ উত্তৰ so question to ahi jo question 64 number question ta mane etu eta kunba eta yearot ahise I think 2023 CSAT ot ahise ঠিক আছে 2023 বা 2024 মানতে আহিছে so এই question to important question হয় so আপোনালোকে আজি যিবোৰ আমাৰ আহি গৈছে হেতুটো সেই question বোৰ তো আনিছে লগতে আমি যিবোৰ পসিবল question দিছৰ আহিব পাৰে এটো বছৰ আহিব পাৰে হেনেকুৱা question আমি আনিছো ঠিক আছে so আপোনালোকে হেখৰ লগে ক্লাসটো এটেন্ড কৰিব আপোনালোকে গোটেইখিনি question কৰিবলৈ চাব নেক্সট এটা অংক ইম্পৰ্টেন্ট স্পীড টাইম ডিসটেন্সৰ যেটা এটা পার্ট আছে আমাৰ এই পার্টটো আমি কি বুলি কৈছিলো যে both sense stream বুলি যেটো পার্ট আছে তাৰ ওপৰত এটা কোৱেশ্চন আছে ঠিক আছে এই কোৱেশ্চনটো আমি আনিছো আৰু কোৱেশ্চনটো আপোনালোকে এবাৰ ট্ৰাই কৰিব নিজে সলভ কৰিবলৈ সো ইয়াতে কি কৈছে সব the speed of the boat in still water is 10 meter per second and speed of the stream is 6 meter per second সো আপোনালোকে জানে যে আমি যেতিয়া খুঁত আৰু ধাৰা পঢ়িছিলো both sense stream তাতে আমি কি হৈছিলে যে আমাৰ যেতিয়া still water speed টু নাওখন যেতিয়া পানীত ৰখি থাকে তেতিয়া আমি স্পীড টু কি বুলি ধৰো স্পীড ইন still water বা u বুলি ধৰো সো এই ইউৰ মানটো আমাক কি বুলি কৈছে স্পীড ইন still water is 10 মিটাৰ পাৰ সেকেন্ড 10 মিটাৰ পাৰ সেকেন্ড বুলি আমাক কৈছে ঠিক আছে 10 মিটাৰ পাৰ সেকেন্ড বুলি কৈছে কোৱেশ্চনত আকৌ আমাক কি বুলি কৈছে যে স্পীড অফ দা বোট স্পীড অফ দা ষ্ট্ৰীম ইজ 6 মিটাৰ পাৰ সেকেন্ড যেটো আমাৰ v যেটো আমাৰ স্পীড অফ দা ষ্ট্ৰীম ইজ 6 মিটাৰ পাৰ সেকেন্ড যে খুঁতৰ যেটো ভ্যালু হেতু আমাক কি বুলি কৈছে গতিটো 6 মিটাৰ পাৰ সেকেন্ড বুলি কৈছে
সো এতিয়া আমাক কি উলিয়াব দিছে কোৱেশ্চনত এবাৰ চাব যে কোৱেশ্চনত কৈছে ইফ দ্য boat is moving upstream and again downstream সো এবাৰ কি হৈছে বোটখন এই নাওখন আপষ্ট্ৰীম যোৱা মানে কি বুলি কয় যে আমি এগেইনষ্ট দা ষ্ট্ৰীম ইয়াতে যদি ষ্ট্ৰীমটো আছে নাওখন যদি ইফালে আছে আমি এগেইনষ্ট দা ষ্ট্ৰীম ফ্লো কৰিব লাগিব তেতিয়া আমি কি কৰি ক'ম আপষ্ট্ৰীম যোৱা বুলি ক'ম হা ধৰ এগেইনষ্টে বা খুটৰ এগেইনষ্টে যেতিয়া আমি যাওঁ তেতিয়া আমি আপষ্ট্ৰীম যোৱা বুলি ক'ম আকৌ যেতিয়া আমি ডাউনষ্ট্ৰীম ফ্লো কৰিম তেতিয়া আমাৰ যদি ষ্ট্ৰীমৰ ডাইৰেকশ্যনটো এইফালে আছে আমাৰ ডাইৰেকশ্যনটো কোনফালে থাকিব সেম ডাইৰেকশ্যনত থাকিব সো এই সেম ডাইৰেকশ্যনত আমাৰ নাওখন থাকিব সো ইয়াকে আমি কি বুলি কওঁ ডাউনষ্ট্ৰীম ট্ৰেভেল কৰা বুলি কওঁ ঠিক আছে ডাউনষ্ট্ৰীম ট্ৰেভেল কৰা বুলি কওঁ সো এতিয়া যদি আপোনালোকে মন কৰে ইয়াতে আমাৰ এই ডিসটেন্সটো আমি নাজানো আমি কিমান দূৰ আপষ্ট্ৰীম গৈছো বা কিমান দূৰ আমি ডাউনষ্ট্ৰীম ট্ৰেভেল কৰিছো আপোনালোকে আমি আপষ্ট্ৰীম যিমান যাম ডাউনষ্ট্ৰীম সিমানে যাম সো অবভিয়াসলি এই ডিসটেন্সটো আপোনালোকে d কিলোমিটাৰ বুলি ইয়াতে ধৰি ল'ব পাৰিব এতিয়া সব ইয়াতে কি কৈছে হোৱাট ইজ দ্য ৰেশিও অফ দি টাইম টেকেন টু কভাৰ এ পাৰ্টিকুলাৰ ষ্ট্ৰেচ অফ এ ডিসটেন্স ইন ইচ ডাইৰেকশ্যন মানে এবাৰ আপষ্ট্ৰীমৰ ফালে এবাৰ ডাউনষ্ট্ৰীমৰ ফালে যদি আমি চাও যেটো আমাৰ স্পীড অফ দি বোট ইন ষ্টিল ওয়াটাৰ সো এতিয়া যদি আপোনালোকে মন কৰে আপষ্ট্ৰীম যদি আমি ট্ৰেভেল কৰিম তেতিয়া আমাৰ স্পীডটো কি হ'ব আপষ্ট্ৰীম ট্ৰেভেল কৰা মানে আমি হুটৰ এগেইনষ্টে ট্ৰেভেল কৰা তো হুটৰ এগেইনষ্টে যেতিয়া আমি ট্ৰেভেল কৰো তেতিয়া আমাৰ স্পীডটো কি হৈ যায় কমি যায় তাৰ মানে আমি যিখন আমাৰ ষ্টিল ওয়াটাৰ নাওখনৰ যেটো স্পীড হয় এই u মাইনাস আমি কি কৰিব লাগিব ষ্ট্ৰীম স্পীড কৰিব লাগিব u মাইনাস v সো 10 মাইনাস 6 কিমান হৈ যায় 4 মিটাৰ পাৰ সেকেন্ড এটোই আমাৰ কিমান হৈ যাব আপষ্ট্ৰীম স্পীড তাৰ মানে হুটৰ এগেইনষ্টে যেতিয়া আমি ফ্লো কৰিম তেতিয়া নাওখনৰ স্পীড কিমান থাকিব 4 মিটাৰ পাৰ সেকেন্ড যদি ডাউনষ্ট্ৰীম ট্ৰেভেল কৰো তেতিয়া আমাৰ কি হৈ যাব আমি স্পীড অফ দি বোটটো লবই লাগিব আৰু স্পীড অফ দি ষ্ট্ৰীমটো আমি এড কৰি দিব লাগিব তাৰ মানে u + v কৰিব লাগিব তাৰ মানে এফালে 10 + 6 কৰিব লাগিব এটো 16 মিটাৰ পাৰ সেকেন্ড এটোই আপোনালোকৰ ডাউনষ্ট্ৰীম স্পীড হৈ যাব ওকে দুটা স্পীডে আপোনালোকে পাই গল এটাটো আপষ্ট্ৰীম স্পীড পাই গল এতিয়া আকৌ নেক্সট আপোনালোকে ডাউনষ্ট্ৰীম স্পীডটো পাই গৈছে সো আমি এতিয়া এই ডিসটেন্সটো 2 কিলোমিটাৰটো ট্ৰেভেল কৰিব লাগিব আপষ্ট্ৰীম স্পীডেৰে এইখিনি স্পীডেৰে ট্ৰেভেল কৰিব লাগিব আকৌ যেতিয়া ডাউনষ্ট্ৰীম ট্ৰেভেল কৰিম তেতিয়া এই 16 মিটাৰ পাৰ সেকেন্ড স্পীডটোৰে আমি ট্ৰেভেল কৰিব লাগিব সো অবভিয়াসলি আমি কি কৰিম আমাক সুধিছে কি কোৱেশ্চন এবাৰ চাই লৈছো আমাক কৈছে হোৱাট ইজ দ্য ৰেশিও অফ দি টাইম টেকেন আমি সময় ৰেশিওটো উলিয়াব দিছে টু কভাৰ এ পাৰ্টিকুলাৰ ষ্ট্ৰেচ অফ ডিসটেন্স ইচ ডাইৰেকশ্যন তাৰমানে আপষ্ট্ৰীম আৰু ডাউনষ্ট্ৰীম দুটা ডাইৰেকশ্যন সো অবভিয়াসলি আমি জানো ডিসটেন্স ইজ ইকুৱেল টু স্পীড ইনটু টাইম আৰু টাইমৰ যেটো হেতু উলিয়াম হেতু ডিসটেন্সক কিহেৰে ডিভাইড কৰিব লাগিব স্পীডেৰে সো অবভিয়াসলি ইয়াতে আপষ্ট্ৰীমৰ কাৰণে এই আপষ্ট্ৰীমৰ কাৰণে টাইমটো কিমান লাগিব আপষ্ট্ৰীম টাইমটো যদি মই t1 আপষ্ট্ৰীম টাইমটো যদি মই t1 লাগে বুলি ধৰিছো সো আপষ্ট্ৰীমৰ কাৰণে যেটো ডিসটেন্স হ'ব হেতুটো দিয়ে থাকিব আৰু আপষ্ট্ৰীমৰ স্পীডটো কিমান আছিল অবভিয়াসলি আপষ্ট্ৰীমৰ স্পীড ইজ 4 মিটাৰ পাৰ সেকেন্ড সো এই d টোক মই 4 এৰে ডিভাইড কৰিলে মই আপষ্ট্ৰীম টাইম t1 টো পাই যাম আকৌ আপোনালোকে যদি চাই ডাউনষ্ট্ৰীম টাইমটোৰ কাৰণে মই কি কৰিম ডাউনষ্ট্ৰীম টাইমটো যদি মই t2 ধৰো ইয়াতে হৈ যায় এটো d আৰু এই d টোক মই কিহে ডিভাইড কৰিব লাগিব অবভিয়াসলি ডাউনষ্ট্ৰীম স্পীডটো মই 16 পাই থৈ দিছো সো ডিসটেন্সক যদি মই স্পীডেৰে ডিভাইড কৰো মই টাইম পাম সো d ডিভাইডেড বাই 16 সো এটো হল t1 এটো হল t2 এই দুটা ৰেশিও লাগে t1:t2 তাৰমানে t1:t2 এই দুটা ৰেশিও লাগে সো d/4 d/16 এটো হ'ব সো এতিয়া এটো 4 ক্যান্সেল 4/16 d/4 d/4 আচ্ছা এটো ক্যান্সেলও যদি কৰি দিও ভাই ইয়াতে কিমান পাই যাম 4 1 এফালে 4 সো এফালে d ক্যান্সেল কৰি দিও তাৰ মানে কিমান হৈ যায় 1:1/4 1:1/4 1:1/4 টোকে মই 4:1 লিখিব পাৰো একে কথা তাৰ মানে মোৰ স্পীডৰ ৰেশিওটো কিমান আহিব 4:1 আহিব ঠিক আছে আই হোপ এখিনি বস্তু আপোনালোকে বুজি পাইছে আমি কেনেকে স্পীড টাইম ডিসটেন্সৰ ফৰ্মুলাটো ইউজ কৰি পেলাই আপষ্ট্ৰীম ডাউনষ্ট্ৰীম যিহলে আমাৰ ক্লাছটো কৰিছে তেওঁলোকে নিশ্চয় গম পাব যে আমি কেনেকে আপষ্ট্ৰীম স্পীডটো আমি যেতিয়া যাও তেতিয়া আমি কেনেকে স্পীডটো হেতুটো u + v কিয় কৰো আৰু ডাউনষ্ট্ৰীমত গলে আমি কেনে প্লাস কৰো আৰু আপষ্ট্ৰীমত গলে আমি মাইনাস কৰো সো অবভিয়াসলি অপশন নম্বৰ c যোনে পাইছে 4:1 এটোই আপোনালোকৰ শুদ্ধ উত্তৰ হ'ব ইম্পৰ্টেন্ট কোৱেশ্চন এবাৰ আহি যাব পাৰে কাৰণ স্পীড টাইম ডিসটেন্সৰ পৰা আমি প্ৰত্যেক বছৰে কোৱেশ্চন দেখি যাব ওকে এটো স্পীড টাইম ডিসটেন্সৰে পাৰ্ট হয় বোটছ এণ্ড ষ্ট্ৰীমটো সো ইয়াৰ পৰা আহি যায় ওকে নেক্সট এটা এভাৰেজৰ কোৱেশ্চন আছে ঠিক আছে এই এভাৰেজৰ কোৱেশ্চনটো এবাৰ আপোনালোকে ট্ৰাই কৰক সো এই এভাৰেজৰ কোৱেশ্চনটো যদি আপোনালোকে চাই ইয়াতে কি কৈছে চাও দা এভাৰেজ ওয়েট অফ এ গাৰ্লছ অফ 15 বয়জ 15টা ল'ৰা আৰু 10 জনী ছোৱালীৰ যেটো এভাৰেজ এজ হয় এটো 38.4 বুলি কৈছে তাৰ মানে 15 বয়জ plus 10 girls 15 boys plus 10 girls ইয়াক যদি আপোনালোকে ডিভাইড কৰে এভাৰেজটো কিমান হৈছে ইয়াতে 25 হৈ যাব 15 10 25 25 is equal to 38.4 এটো এভাৰেজ আহিছে
So 15 boys, 15B plus 10 boys. Here, it will be 25 into 38.4. So 38.4 মানে 384 বুলি ধৰক আৰু 25 এটো যদি ক্যালকুলেশন কৰে ইফালে 2 ইফালে 2 4 ইফালে 19 আৰু ইফালে হৈ যাব 8 16 1 ইফালে 7 so 0 0 1 9 আৰু ইফালে 6 so 9 আৰু 6 15 16 6 1 9 6 0 0 okay তাহলে 960 পাইছে ঠিক আছে এটো 960 হ'ব তো 25 এর যেতিয়া মই ইয়াক মাল্টিপ্লাই কৰিম ক্রস কৰি লব তো অবিয়াসলি কিমান পাম 960 পাম তাৰ মানে এখিনি হ'ব 15টা লৰা আৰু 10 জনীৰ ছোৱালীৰ যেটো ওভাৰঅল ওয়েট হয় টোটাল ওয়েট হয় হেতু 960 কেজি ওলাব কাৰণ এভাৰেজটো 38.4 ঠিক আছে এতিয়া সব the average weight of the boys is 40 লৰাৰ যেটো এভাৰেজ ওয়েট হেতু 40 বুলি কৈছে লৰা আছে 15 জন সো লৰাৰ এভাৰেজটো যদি 40 হয় যে 15টা লৰাৰ টোটালটো ওলাই লওক ইয়াৰ পৰা 15 into 40 হৈ যাব ইফালে 15 into 40 plus 10 girls is equal to 960 so এখানে ক্যালকুলেশন করো 15 into 40 কিমান হৈ যাব obviously 600 হৈ যাব 15 into 40 600 হৈ যাব so 600 plus 10g 600 plus 10g equals to 960 তো এতিয়া আমি আমাক কি উলিয়াব দিছে কোৱেশ্চন হেতু সব what is the average weight of the girls ছোৱালী বিলাকৰ এভাৰেজ weight কিমান হয় হেতু উলাব দিছে 10 জনী ছোৱালী আছে তো 10g ৰ মানটো উলাই লওক ইয়াৰ পৰা 10g is equal to 960 600 to ইফালে so obviously এটা 360 হ'ব এফালে g ৰ ভ্যালু যদি উলিয়াবলৈ চাই 36 kg ওলাব তাৰ মানে এভাৰেজ weight of a girl is 36 kg অপচন নম্বৰ 8 লৈ আপোনালোকৰ শুদ্ধ উত্তৰ 36 kg ওকে একেবাৰে সহজ কোৱেশ্চন এভাৰেজৰ সো আপোনালোকে এভাৰেজৰ কোৱেশ্চন যেতিয়া আহিব আমি এভাৰেজৰ ওপৰটো ক্লাস আনিছিলো সো এভাৰেজৰ যেটো ফৰ্মুলা হয় যে নাম্বাৰ অফ টোটাল সাম ডিভাইডেড বাই নাম্বাৰ অফ অবজাৰভেশন যিমানখিনি আমাৰ টোটাল হয় ইয়াক আমি নাম্বাৰ অফ অবজাৰভেশন মানে বা নাম্বাৰ অফ আইডেন্টিটিজ কিমানখিনিৰে আমি ডিভাইড কৰিম তো হেনেকে আমি পাও সো ইয়াতে সব ইয়াতে টোটাল নাম্বাৰ অফ আইডেন্টিটি বা টোটাল নাম্বাৰ অফ পাৰসন কিমান আছে 25 জন 15 জন লৰা আছে 10 জনী ছোৱালী সো 25 এই কাৰণে আমি 15 15b আৰু 10g কৰিলে আমি কি পাও আমি ওভাৰঅল বা টোটাল ওয়েটটো পাম 15টা লৰা 10 জনী ছোৱালী ইয়াক যদি মই ডিভাইড কৰো সেই এভাৰেজটো কিমান বুলি কৈছে 38.4 বুলি কৈছে 38.4 বুলি কৈছে সো হেতুৱে বস্তু সো এই কোৱেশ্চনটো ফৰ্ম হ'ব আপোনালোকে ক্যালকুলেট কৰি যাব জিৰ মানটো উলিয়াব পাৰিব নেক্সট কোৱেশ্চন তুলে আগবাঢ়িম একেবাৰে সহজ কোৱেশ্চন when the digits within the following numbers are multiplied with each other the product of which number is lowest সো আপোনালোকে মাল্টিপ্লাই কৰি চাওক product of which number will be the lowest একেবাৰে সহজ কোৱেশ্চন ইয়াতে সব ডিজিট কিটা মাল্টিপ্লাই কৰি পেলক 4 ইফালে 3 4 3 12 12 5 60 ইফালে 4 2 8 16 9 0 18 ইফালে 48 সো obviously এটোই আপোনালোকৰ শুদ্ধ উত্তৰ হৈ যাব কাৰণ 4 আৰু 3 ইফালে 5 so 3 4 গুণ 12 12 5 60 so obviously option number A will be your correct answer ইয়াত কৰিব লগা একো আছে so next আৰু এটা ইম্পৰ্টেন্ট কোৱেশ্চন এটা টাইপ ৰিলেটেড কোৱেশ্চন হয় ইয়াতে সব কি বুলি কৈছে so ইয়াতে x এ সময় 15 মিনিট আগতে এখন সভাৰ স্থানত উপস্থিত হৈছিল so y এ বৈঠকৰ বাবে so x reached the venue of a meeting 15 minutes before time এই যিজন x হয় এই 15 মিনিট আগতে গৈ পাইছে so x যিজন ব্যক্তি 15 minutes before time গৈ পাইছে ঠিক আছে যদি মিটিংখন মানে কিবা এটা টাইমত হ'ব লগিয়া আছে 15 minutes before time so minus 15 minutes কৰি থৈ দিছো 15 minutes before time গৈ পাইছে নেক্সট কি কৈছে সব y reached the same venue 30 minutes late এই যিজন y ব্যক্তি এই y ব্যক্তি যদি 30 মিনিট পলমকৈ দেৰিকৈ গৈ পাইছে প্লাস 30 মিনিট লগাইছে দেৰিকৈ গৈ পাইছে ঠিক আছে প্লাস 30 মিনিট দেৰিকৈ গৈ পাইছে নেক্সট আকৌ কি কৈছে সব the meeting 30 minutes late ke goi paise the meeting was over at 11 am meeting khon ketia he goise a2 time important 11 am meeting khon 11 bajat 11 am ot meeting khon he goi goise tar bisot ki goise the meeting was over at 11 am 30 minutes 11 am to he goise 30 minutes after y reached the meeting tar mane e 11 11 bajat jodi meeting khon he goise y er jua আধা ঘন্টাৰ পিছতে মিটিং খনে গৈছে তাৰ মানে y কেইটা বজাত যাই পাব লাগিব y should reach at 10:30 am y এ 10:30 am ত গৈ পাব লাগিব তেও গৈ পো আধা ঘন্টা পিছত শেষ হৈছে তাৰ মানে 10:30 যেতিয়া হ'ব 11টা যদি শেষ হ'ব লাগে 10:30 y গৈ পাব লাগিব হেতু মিন কৰাইছে এতে আকৌ আমাক সুধিছে at what time did x reach the station x এ কেইটা বজাত গৈ পাইছে হেতু হৈছে তাৰ মানে obviously y এ যদি আধা ঘন্টা দেৰিকৈ গৈ পাইছে same venue 30 minutes late y যদি 30 minutes late হৈছে মিটিং খনলৈ যদি 30 minutes লৈ গৈছে আৰু y যেটো গৈ পোৱা টাইম arrival time is 10:30 arrival time to 10:30
সো যেটো গৈ পোৱা টাইম হয় অবভিয়াসলি মিটিং ষ্টাৰ্ট হোৱা যেটো টাইম হ'ব মিটিং ষ্টাৰ্টিং টাইম যেটো হ'ব হেতু কিমান হৈ যাব 10টা বজাত ষ্টাৰ্ট হ'ব লাগিব মিটিংখন 10 AM ত ষ্টাৰ্ট হ'ব লাগিব আই হোপ ইখিনলৈকে ধৰিব পাৰিছে 10 AM ত মিটিংখন ষ্টাৰ্ট হ'ব লাগিব এটোৱে মিন কৰাইছে ওকে 10 AM ত মিটিংখন ষ্টাৰ্ট হ'ব লাগিব যদি তেও 10:30 গৈ পাইছে আৰু মিটিংখন 11টাত শেষ হৈছে সো ওয়াই কেইটাত গৈ পাইছে আধা ঘন্টা দেৰিকে গৈ পাইছে তো অবভিয়াসলি আধা ঘন্টা যদি দেৰিকে গৈ পাইছে 10টা বজাত মিটিংখন ষ্টাৰ্ট হ'ব লাগিব আমাক কোৱেশ্চনত কি সুধিছে চাওক কোৱেশ্চনত আমাক সুধিছে এট হোৱাট টাইম x ৰিচ দ্য ভেলু x এ কিমান আগত গৈ পাইছিল 15 মিনিট আগত গৈ পাইছিল মিটিং যদি 10টা বজাত আৰম্ভ হৈছে 15 মিনিট আগত যদি গৈ পাব লাগিব অবভিয়াসলি 9:45 ত x এ গৈ পাব লাগিব 9:45 ত গৈ পাব লাগিব 9:45 AM ত গৈ পাব লাগিব এটোৱে কনসেপ্ট আছে ইয়াত সলভ কৰিব একো নালাগে জাস্ট ৰিজনিং কৰি কোৱেশ্চন বুলি ধৰিব পাৰে ওকে আই হোপ কোৱেশ্চনটো বুজি পাইছে আপোনালোকে কৰি যাব মোৰ লগত এনি ডাউট এণ্ড কোৱেৰি আমাৰ চেট বক্স ওপেন হৈ আছে আপোনালোকে তাতে কমেন্ট কৰিব পাৰিব ক্লাছটো দীঘলীয়া হ'ব ইয়াৰ পিছত এটা ইংলিছৰ সেকশন আছে সেই ক্লাছটো আপোনালোকে এটেন্ড কৰিব ওকে সো নেক্সট ক্লাছ নেক্সট কোৱেশ্চনটোলৈ গৈছো এটো সব এটা ইকুৱেশন টাইপৰ কোৱেশ্চন ইন এ গ্ৰুপ অফ কাউজ এণ্ড হেন্স সো কুকুৰা আৰু গৰুৰ এটা গোট আছে সেই গোটটোত number of leg is 14 more than twice the number of heads ভৰি কিখনৰ সংখ্যা 14 বেছি হয় দুগুণ হেডতকে মূৰৰ সংখ্যাৰ দুগুণতকে 14 বেছি তো অবভিয়াসলি আমি যদি ইকুৱেশন ফৰ্ম কৰিব লাগে ইয়াতে আমি কাউ প্লাস হেন বুলি ধৰিলো এই কাউ প্লাস হেনটো কিমান হৈ গল টোটাল হেডস বুলি ধৰিলো এটো হেড কাউ মুৰ্গী আৰু এটো গৰু আৰু মুৰ্গীৰ যেটো হেড কাউন্ট হয় হেতু আমি এটো বুলি ধৰিলো যে c + h এতিয়া যদি লেগৰ ক্ষেত্ৰত চাও আমি যদি ভৰিৰ ক্ষেত্ৰত আহো এই লেগৰ ক্ষেত্ৰত আহিলে যেটো আমাৰ কাউ এণ্ড হেন হয় সো অবভিয়াসলি কাউ হেজ 4 legs 4 feet and 2 hands 2 h এটো হৈ যায় আৰু ইয়াতে কোৱেশ্চনত এটা ইকুৱেশন ফৰ্ম হৈ গৈছে যে লেগৰ ক্ষেত্ৰত 4 legs for cow and 2 legs for hen এটো এখিনি আমি ইকুৱেশন ফৰ্ম কৰিলো এতিয়া আমাক কি বুলি কৈছে সক ইয়াতে কৈছে the number of leg is 14 more than twice the number of heads যেটো লেগৰ সংখ্যা হয় হেডতকে 14 মোৰ হয় so এখিনি হল আমাৰ লেগৰ সংখ্যা 4c + 2h so it's equal to twice the number of heads 2 into c + h এটো হ'ব আৰু 14 মোৰ বুলি কৈছে number of leg is 14 more so obviously এটা কিমান হ'ব +14 so এই ইকুৱেশনটো আপোনালোকে ফৰ্ম হ'ব এটো ইকুৱেশন যেতিয়া আপোনালোকে সলভ কৰিব ইয়াৰ পৰা আপোনালোকে c আৰু h ৰ ভ্যালু উলিয়াব পাৰিব so এটো ইকুৱেশন যদি মই সলভ কৰিব চাও এটো c মানে মই কাউ বুলি ধৰিছো h মানে hen so 4c plus 2h is equal to 2c plus 2h plus 14 হৈ যাব ঠিক আছে so ইয়াতে 2h cancel 4c আৰু 2c আছে so obviously 2c মানে 2 cow is equal to 14 so c ভ্যালু কিমান আহিব আমাৰ 7 তাৰ মানে ইয়াতে গৰু কেইটা আছে 7টা আছে অপচন নম্বৰ এ এইটোই কাৰেক্ট আনসাৰ কোনে কোনে 7 পাইছে অপচনত জনাব যদি আমাক হেন যদি মুৰ্গীৰ সংখ্যা বিচাৰিব দিলে হয় তেতিয়া কিমান হৈ গল obviously আপোনালোকে ইয়াতে ইকুৱেশনটো h এই যেটো c পাইছে এই c মানটো ইয়াতে পুট কৰি দিব ঠিক আছে c মানটো ইয়াতে পুট কৰি দিব ইকুৱেশনটো ক্যালকুলেট কৰিব h ৰ মানটো ওলাই I have question to easy বুজি পাইছে CSAT 2023 আহি যোৱা question okay so next question to like বাঢ়িম আকৌ এবাৰ so একেবাৰে easy percentage of question 80% of the difference of a and b 80% মানে fraction value কিমান হয় obviously 4/5 80% মানে 4/5 difference of a and b 80% of a minus b কি বুলি কৈছে is equal to 20% of the sum of a 20% মানে কিমান হয় 1/5 sum of a and b a plus b equation to solve কৰি দিওক আনসার ওলাই আহিব so যদি আপোনালোকে ইচ্ছা কৰে a to 5 cancel কৰি দিওক so 4a minus 4b is equal to a plus b হৈ যাব so obviously এটো ফালে হৈ যাব 3a is equal to 5b so 3a equals to 5b a by b কিমান হৈ যাব a by b will be equal to 5/3 তাৰ মানে a value 5 আৰু b value 3 কোৱেশ্চনত কৈছে what percent of a is b a b এর কিমান পার্সেন্টেজ হয় so what percentage of a is b b এর কিমান পার্সেন্টেজ হয় b এর মান তো 3 হয় a এর মান তো 5 হয় 3/5 into 100 so obviously cancel কৰিব 20 60% হয় so obviously 60% option number b আছে এটোই কারেক্ট আনসার ঠিক আছে a by b a মানে 5 b মানে 3 আৰু সুধিছে b এর কিমান পার্সেন্টেজ হয় so 3/5 into 100 একেবাৰে ইজি পার্সেন্টেজৰ কোৱেশ্চন কৰিব পাৰিব ঠিক আছে একেবাৰে ইজি কোৱেশ্চন হয় so next question তুলে আগবাঢ়িম এতিয়া আকৌ এটো এটা important question total number of failed candidates মানে Venn diagram টাইপৰ question হয় নিশ্চয় আপোনালোকে Venn diagramৰ question বিলাক দেখিছে আপোনালোকে কৰিব পাৰিব সো ইয়াতে সব কি সুধিছে আমাক একচুয়ালি টোটাল ক্যান্ডিডেটস কিমান বুলি কৈছে 100 জন বুলি কৈছে 100 জন ক্যান্ডিডেট আছে তাৰে ভিতৰত আমাৰ
5টা সাবজেক্টত পাস্ট ইন অল সাবজেক্টস অল 5 সাবজেক্টত কেইটাই পাস কৰিছে 50টাই পাস কৰিছে আৰু ফেল কৰিছে ইংলিশত অনলি ইংলিশত কেইটাই ফেল কৰিছে অনলি ইংলিশত 10টাই ফেল কৰিছে অনলি ম্যাথমেটিক্সত 8টাই ফেল কৰিছে অনলি ফিজিক্সত 2টাই কৰিছে অনলি কেমিস্ট্ৰিত 5টাই কৰিছে অনলি বায়োলজিত 10 জনে কৰিছে সো এতিয়া only ইয়াত সব ফেল only তাৰ মানে আমাক উলিয়াব কি দিছে হেতু এবাৰ চাই লৈছো how many candidates passed in at least 4 subjects at least 4টা সাবজেক্টত পাস কৰিছে সো 50 টাইটো 5টাত কৰিছে এই নাম্বাৰটো তো মই লবই লাগিব at leastৰ কাৰণে এতিয়া যদি মই উলিয়াও only fail in english 10টা 8টা 2টা 5টা এইকিটা যদি প্লাস কৰি দিও মই 10 plus 8 plus 2 plus 5 plus 10 এই গোটেই কিটা যদি প্লাস কৰি দিও মই কিমান পাম এইফালে হল 18 18 20 25 এইফালে 35 35 তাহলে 35 পাইছো এই 35টা কি কৰিছে এটা হলেও সাবজেক্টত ফেল কৰিছে ঠিক আছে এটা হলেও সাবজেক্টত 35টাই ফেল কৰিছে তাৰ মানে এই 35টা যদি অনলি ফেল ইন ওয়ান সাবজেক্ট তাৰ মানে এট লিস্ট 4টা সাবজেক্টত 4 সাবজেক্টস আছে এই 4 সাবজেক্টছত পাস কৰিছে পাস্ট ইন 4 সাবজেক্টস এই 35টাই পাস্ট ইন 4 সাবজেক্টস পাস্ট ইন 4 সাবজেক্টস এই 35টাই কি কৰিছে পাস্ট অনলি ইন ওয়ান সাবজেক্ট অনলি আছে নহয় যিকোনো এটা সাবজেক্টটো এই 35টাই ফেল কৰিছে কিন্তু 4টা সাবজেক্টতে পাস কৰিছে পাস্ট ইন 4 সাবজেক্ট 35টা আকৌ বাকি আমাক কি কৰিছে এট লিস্ট 4 এই 35টাই 4টাটো পাস কৰিছে বাকি 5 এই 5টা সাবজেক্টত কেইজনে পাস কৰিছে 50টাই তো টোটাল এট লিস্ট তো পার হৈ গল সো অবিয়াসলি টোটাল কিমান আহিব 50 যি 5টাতে পাস কৰিছে আৰু এট লিস্ট 4টাত কেইটাই পাস কৰিছে 35 জন তো টোটাল কিমান হৈ যাব 4টাত পাস কৰা এট লিস্ট 50টাই 5টাত কৰিছে 50 প্লাস 35 এটো হৈ যাব 85 সো 85 অপশন নাম্বার বি আছে কোশ্চেনটো ইজি হয় আই থিংক কৰিব পাৰিছে অপশন নাম্বার বি উইল বি ইয়োর কারেক্ট আনসার ওকে কোনে কোনে 85 পাইছে কমেন্টত এবাৰ মোক জনাই দিব ওকে সো আপোনালোকে বুজি পাইছে কোশ্চেনটো 10 8 2 5 10 এখিনি হল আমাৰ যিকোনো এটা সাবজেক্টত ফেল কৰিছে সো যিকোনো এটা সাবজেক্টত ফেল কৰাৰ যেটো টোটাল নাম্বার হয় এটো আমি 35 পাইছো সো এটাত যদি ফেল কৰি 35 পাইছে পাস্ট ইন অল সাবজেক্ট কিমান হয় 50 হয় সো এতিয়া তাৰ মানে এই যি এটাতে ফেল কৰিছে তাৰ মানে বাকি 4টাটো পাসে কৰিব লাগিব 35টাই বাকি 4টাত শুড হ্যাভ টু পাস ইন 4 সাবজেক্ট তাৰ মানে 4টাত পাস কৰি থৈ দিছে আৰু আমাক কোৱেশ্চনত সুধিছে এট লিস্ট 4টাত কোনে পাস কৰিছে সো 5টাত পাস কৰা 50 সো 50 প্লাস বাকি 4টাত পাস কৰা 35 সো 85 passed in at least 4 subjects okay so next আকৌ এটা অংক টাইম স্পিডৰ ঠিক আছে এটো 85 কোনে কোনে পাইছে কমেন্টত জনাব নেক্সট এটা অংক a train passes through 1.5 কিলোমিটাৰ লং টানেল এটা 1.5 কিলোমিটাৰৰ এটা দীঘল হুৰংগ আছে তাৰে মাজৰে এখন ট্ৰেইন পাস কৰিছে 2 মিনিটত পাস কৰিছে সো এইটো মই হুৰংগ বুলি ধৰিলো ঠিক আছে দিস ইজ ইয়োৰ টানেল এই টানেলটোৰ মাজেৰে এখন ট্ৰেইন পাস কৰিছে এইখন মই ট্ৰেইন বুলি ধৰিলো আপোনালোকে নিশ্চয় জানে যে আমি ট্ৰেইনৰ যেতিয়া অংক কৰো স্পিড টাইম ডিসটেন্সত আমি কি কৰো যেতিয়া এখন ট্ৰেইনে কিবা এটা হুৰংগ বা কিবা এটা টানেল বা প্লেটফৰ্ম এটা পাস কৰে তেতিয়া নিজৰ লেনটোৰ লগতে সেই প্লেটফৰ্মৰ যেটো লেন্থ হয় সেই লেনটো ট্ৰেইনখনে ট্ৰেভেল কৰিব লগা হয় তেতিয়াহে প্লেটফৰ্মটো পাৰ কৰিব পাৰে সো এইখিনি আপোনালোকে এই টানেলটোৰ লেন্থটো যেটো দিছে হেতু কিমান বুলি কৈছে 1.5 কিলোমিটাৰ বুলি কৈছে ওকে সো নেক্সট এতিয়া এই টানেলটো কিমান টাইমত পাস কৰে টাইম ইজ ইকুৱেল টু 2 মিনিটস 2 মিনিটত পাস কৰে বুলি কৈছে আৰু যেটো ইফ দা স্পিড অফ দি ট্ৰেইন ইজ 60 কিলোমিটাৰ পাৰ আৱাৰ ট্ৰেইনখনৰ যেটো স্পিড হয় হেতু আমাক কিমান বুলি কৈছে স্পিড ইজ 60 কিলোমিটাৰ পাৰ আৱাৰ s ইকুৱেলস টু 60 কিলোমিটাৰ পাৰ আৱাৰ আমাক উলিয়াব দিছে হোৱাট ইজ দা লেন্থ অফ দি ট্ৰেইন ওকে এটো আপোনালোকে TL মানে লেন্থ অফ দি এবা LT ALT বুলি লিখি থৈ দিও লেন্থ অফ দি ট্ৰেইন ওকে সো এতিয়া চাও আমি কি কৰিম ফৰ্মুলা এটাই আমাৰ ডিসটেন্স ইজ ইকুৱেল টু স্পিড ইনটু টাইম যেটো মেইন ফৰ্মুলা হেতু এপ্লাই কৰিম ডিসটেন্স ইজ ইকুৱেল টু স্পিড ইনটু টাইম সো এই ক্ষেত্ৰত ডিসটেন্সটো কিমান হৈ যাব ট্ৰেইনখন LT নিজৰ লেন্থটো ট্ৰেভেল কৰিব লেন্থ অফ দি প্লেটফৰ্ম 1.5 কিলোমিটাৰ এতিয়া আপোনালোকে মন কৰিব আমাৰ আনসাৰবোৰ কিহত আছে মিটাৰত আছে সো অবিয়াসলি 1.5 কিলোমিটাৰটো আপোনালোকে মিটাৰতে লৈ যাওক সো অবিয়াসলি 1.5 কিলোমিটাৰ তাৰ মানে 1500 মিটাৰ 1500 মই লিখিব পাৰো 1500 আৰু স্পিড অফ দি ট্ৰেইন কিমান হৈছে 60 কিলোমিটাৰ পাৰ আৱাৰ কিন্তু আমাৰ মিটাৰত আছে সো অবিয়াসলি কিলোমিটাৰ পাৰ আৱাৰ যেটো আছে আমি মিটাৰ পাৰ সেকেন্ডত লৈ যাম তো এটো 60 ইনটু 5/18 যেতিয়া কৰিম এটো মিটাৰ পাৰ সেকেন্ডত গুছি যাব কিলোমিটাৰ পাৰ আৱাৰটো আমি মিটাৰ পাৰ সেকেন্ডত লিখি লৈছো
আকৌ যেটো টাইমৰ সময় দিছে হেতু 2 মিনিটস বুলি কৈছে এতিয়া এটো 2 মিনিটস টু যদি মই সেকেন্ডলৈ কনভার্ট কৰো 1 মিনিটত 30 সেকেন্ড 2 মিনিটত 120 সেকেন্ডস সো অবভিয়াসলি এটো 120 হৈ যাব সো এইখিনি বস্তু ক্যালকুলেট কৰিব লাগে এতিয়া সো এটো বস্তু যদি মই ক্যালকুলেট কৰিবলৈ চাও আপোনালোকে চাওক ইয়াতে এটো 0 ক্যান্সেল কৰি দিব এটো 0 ক্যান্সেল কৰি দিব এটো 0 আৰু এটো 0 ক্যান্সেল কৰি দিও ওকে সো এতিয়া 6 3 18 3 আৰু 3 লে এটো কাটি দিও 4 হৈ যাব ঠিক আছে so obviously LT plus 15 is equal to 5420 20 into 12 240 okay কিবা ক্যালকুলেশন ভুল হৈছে নেকি এবাৰ চাওকচোন আপোনালোকে So LT to calculate koribo LT er value kiba labo LT plus 1500 LT মানে length of the train LT plus 1500 20 into 5 into 20 etu jite calculate koribo 20 into 5 into 10 tamane 2000 ahibo yate aru etu equation jodi ami solve koribo apnaloke hokolwe jane 1500 ifale gusi jabo tamane length of the train LT er value kiba labo 500 500 meter is your length of the train option number B te ase 500 meter okay so বস্তুবোৰ ইজি কিন্তু আমি কনসেপচুয়াল টু এপ্লাই কৰিলে আমি খালি এটো বস্তু ধ্যান দিব লাগে যে অংকটোত যে আমাৰ ইউনিটটো কিহত আছে আমাৰ আনসাৰটো কিহত আছে মিটাৰত আছে সেকেন্ডত আছে সো আমাৰ যেহেতু লেন্থ অফ দি ট্ৰেইন বিচাৰিছে এটো মিটাৰত আছে সো সেই কাৰণে আমি কিলোমিটাৰ পাৰ আৱাৰটো মিটাৰ পাৰ সেকেন্ডে কনভাৰ্ট কৰি দিছো ওকে সো এটো এটা হিস্টোগ্ৰাম সো এই হিস্টোগ্ৰামটো সক এবাৰ কি হৈছে So histogram shows below the cost price and sale price of the INR of the four products P1, P2, P3. Saita product ase P1, P2, P3 or P4. Saita product ase. Who is the question to the company achieve highest margin of return for which product? Kontu product or karne highest margin paise. Etia jodi apnaloke sai kontu product or karne highest margin paise. Yate sab P1 product 50 10 eto sab 100 or 300 125 or 300. আৰু এটো 150 পৰা 300 175 obviously P1 যেটো হয় ইয়াৰ কাৰণে হাইয়েস্ট আমাৰ ৰিটাৰ্ন অফ ইন মানে হাইয়েস্ট মার্জিন ৰেট পাইছে সো obviously P1 টো কারেক্ট আনসার হৈ যাব এই স্টার্টখন আপোনালোকে চাব আহি যোৱা কোৱেশ্চন হয় ওকে নেক্সট আকৌ এটা কোৱেশ্চন সো ইয়াতে যদি চাই আপোনালোকে চাও কনসিডাৰ দ্য পাই ডায়াগ্ৰাম শোয়িং বিলো স্কুল এক্সপেন্ডিচাৰ ইন ৰেসপেক্ট অফ এ চাইল্ড সো চাইল্ডৰ স্কুল এক্সপেন্ডিচাৰ খৰচাটো দেখাইছে ট্ৰান্সপৰ্টৰ নামত এটো 500 হয় ট্ৰান্সপৰ্টৰ নামত 500 খৰচ কৰিছে ফিজ নাই না আচ্ছা এটো কোৱেশ্চনটো অলপমান নাহি ওকে ফিজ এই যেটো ফিজ এটো 1500 ঠিক আছে এটো আপোনালোকৰ ফিজ ইয়াতে 1500 আছে ইয়াতে 1500 আছিল আৰু এইফালে যেটো বুকস হয় বুকসৰ নামত কিমান হৈছে বুকসৰ নামত 1000 খৰচ হৈছে আৰু যেটো টিফিন এন্ড ষ্টেচনাৰীজ হয় এটোৰ নামত 2500 খৰচ এতিয়া আমাক কোৱেশ্চনত কি উলিয়াব দিছে চাও the percentage of the monthly expenditure what percentage of the monthly expenditure is constituted by the monthly fees and cost of the transport together okay fees and transport together so etu jitu fees hoy etu 1500 transportor namot kiman kharoch korise 500 so etu totalor kiman hoy hetu bicharise so transport aru fees so etu sab monthly expenditure constituted by fees and cost of transport so fees and cost of transport jodi ami sao fees and cost of transport মিলি পেলাই কিমান হৈ যাব 2000 হৈ যাব তাৰ মানে 500 প্লাস 1500 আৰু টোটালটো কিমান হৈ আছে আমি যদি চাও গোটেইখিনি খৰচা কিমান হৈ আছে টোটালটো আমাৰ যদি এড কৰি দিও এই 1000 এটো 1000 এটো 2535 এটো 4000 আৰু এফালে হৈ গল আপোনাৰ 1500 তো obviously 5500 সো এফালে টোটালটো কিমান হৈ গল 5500 এইখিনি 5500 ৰ
এইটো যিটো আমাৰ ফিজ আৰু ট্ৰেন্সপৰ্ট আছে ইয়াৰ কিমান পাৰ্চেন্টেজ হয় তাৰমানে ইনটু 100 ইয়াৰ কিমান পাৰ্চেন্টেজ হয় সেইটো বিচাৰিছে সো 2000 বাই 500 ইনটু 100 কৰিব এইটো 0 0 কেনসেল কৰিব সো অবভিয়াসলি এইটো আপোনালোকে আৰু যদি সৰু কৰিব বিচাৰিছে কৰিব পাৰিব 2000 ক 5500 ডিভাইড কৰি দিয়ক 2000 ক 5500 ডিভাইড কৰিব লাগে সো অবভিয়াসলি 2000 ক যদি মই 55 এৰে ডিভাইড কৰো 55 3 is 165 again this is 35 okay so 0 so এটো হৈ যাব 6 এটো 6 হৈ গলে এফালে হৈ গল 330 ঠিক আছে সো এফালে 20 0. so 36.36 অপশন নাম্বার বি টোৱে কারেক্ট আনসার হ'ব ঠিক আছে 36.36 এইটোৱে কারেক্ট আনসার হৈ যাব আই হোপ বুজি পাইছে ধৰিব পাৰিছে কোৱেশ্চনটো সো কোৱেশ্চনটো ইজি জাস্ট আপোনালোকে পাই ডায়াগ্ৰামটো যিটো হয় এই পাই ডায়াগ্ৰামটো চাব ইয়াত কি কৈছে ঠিক আছে সো এনেকুৱা পাই ডায়াগ্ৰামৰ কোৱেশ্চন আপোনালোকে এক্সামত দেখিবলৈ পাব নেক্সট এটা স্পীড টাইম ডিসটেন্সৰ কোৱেশ্চন হয় সো ইয়াত কি কৈছে কোৱেশ্চনটো এবাৰ পঢ়িব আপোনালোকে সো ইয়াতে কৈছে আপোনালোকক যে a car travels 100 kilometer a car travels 100 kilometer from location P to Q P পৰা Q সো এটো P পৰা এটো Q লে 100 কিলোমিটাৰ হৈ আছে আৰু আমাক ইয়াতে কি উলিয়াব দিছে ডিসটেন্স ট্রাভেল প্ৰথম যেটো 20 কিলোমিটাৰ ইয়াতে 100 হৈ আছে 40 30 70 70 এটো 80 আৰু 100 এটো ভাগ ভাগকে ট্রাভেল কৰিছে প্ৰথম 20 কিলোমিটাৰ কিমান স্পিডত ট্রাভেল কৰিছে 40 কিলোমিটাৰ প্ৰতি ঘণ্টা নেক্সট 30 60 নেক্সট 10 40 আকৌ নেক্সট 40 60 ট্রাভেল কৰিছে তো আমাক খুদিছে যে ইয়াতে এভারেজ স্পিড আমাক রেকর্ডস এভারেজ স্পিড ইয়াতে কি হৈছে হোয়াট ইজ দ্য এভারেজ স্পিড অফ দি কার ফর দি এন্টায়ার জার্নি সো আমি জানো যে এভারেজ স্পিড কেনেকে উলিয়ায় এভারেজ স্পিড উলিয়ায় আমি টোটাল ডিসটেন্স বাই টোটাল টাইম কৰি আমি এভারেজ স্পিড উলিয়াম টোটাল ডিসটেন্স বাই টোটাল টাইম সো এতিয়া যদি আমি চাও টোটাল ডিসটেন্সটো আমি অলরেডি পাই থৈ দিছো দ্যাট ইজ 100 কিলোমিটার নো ডাউট সো এতিয়া টোটাল টাইমটো কিমান লাগিল সেইটো আমি চাব লাগিব সো টোটাল টাইমটো যদি উলিয়াবলৈ চাও প্ৰথম 20 কিলোমিটাৰ কিমান স্পিডত ট্রাভেল কৰিছে 40 সো এই 20 কিলোমিটাৰক যদি এই স্পিডেৰে মই ডিভাইড কৰি দিও এই টাইমটো মই পাই যাম তাৰমানে t1 ওকে নেক্সট আকৌ 30 কিলোমিটাৰ আকৌ 60 কিলোমিটাৰ প্ৰতি ঘণ্টা ট্রাভেল কৰিছে সো 30ক মই 60 ৰে ডিভাইড দি দিও মই 2 নম্বৰ টাইম t2 টো পাই যাম নেক্সট আকৌ 10 এটো 40 ৰে ট্রাভেল কৰিছে সো t3 এই টাইমটো মই কেনেকে 10 কিলোমিটাৰক 40 কিলোমিটাৰ প্ৰতি ঘণ্টাৰে যদি মই ডিভাইড কৰি দিও সো হেতুৱে বস্তু কৰিব লাগে সো অবভিয়াসলি এতিয়া 20/40 ইয়াতে লিখিব পাৰিম 20/40 প্লাস এফালে কিমান হ'ব এফালে হৈ যাব 30/60 প্লাস এফালে কিমান হৈ যাব 30/60 এফালে হৈ যাব 10/40 আৰু এফালে কিমান হৈ যাব এফালে যেটো লাষ্টত আছে 40 কিলোমিটাৰ এটো 60 কিলোমিটাৰ বেগত ট্রাভেল কৰিব সো এটো হৈ যাব 40/60 সো এখিনি ক্যালকুলেট কৰিলে হ'ল সো 100 কিলোমিটাৰটো টোটাল হৈ 100 আৰু এখিনি যদি আপোনালোকে ব্ৰেক কৰি দিয়ে অলপ 20 40 obviously 1/2 লিখিব পাৰিব প্লাস এফালেও এটো 1/2 লিখিব পাৰিব এফালে 1/4 লিখিব পাৰিব আৰু এফালে এটো 2/3 লিখিব পাৰিব সো এই বস্তুখিনি আপোনালোকে যদি ক্যালকুলেট কৰে ইয়াৰ পৰাই আপোনালোকে এভাৰেজ স্পিডটো আপোনালোকে পাই যাব এই গুটিখিনি বস্তু আপোনালোকে ক্যালকুলেট কৰিব লাগে সো obviously ইয়াতে সব কিমান ওলাব ইজ ইকুয়াল টু 100 টো হৈয়ে আছে আৰু ইফালে যিকিটা ভ্যালু আছে ইয়াতে ক্যালকুলেট কৰি দিও 1/4 1/4 2/3 সো 1 এটো 1 হৈ যাব এটো হাফ হাফ আছে নেকি এটো হাফ হাফ আছে সো 1 হৈ যাব সো 1 প্লাস 1/4 প্লাস 2/3 ঠিক আছে এটো হৈ যাব সো 100 বাই এটো যদি এলসিএম ল কিমান হৈ যাব 12 সো এটো 4 প্লাস 3 প্লাস এটো হৈ যাব 34328 সো অবভিয়াসলি এটো কিমান হৈ যাব 100 বাই এফালে 12 আৰু এফালে 315 সো 15/12 সো এফালে আমি যদি চাও ঠিক আছে এটো হৈ যাব 7815 ওকে সো আপোনালোকে এটো ক্যান্সেল কৰি লওক 3515 3412 ঠিক আছে 3515 3412 ওপৰত কিমান হৈ যাব 400/5 ওকে এতিয়া আছে ক্যালকুলেশনটো 2/3 3412 1438 15/12
15 to calculate for 20 kilometer is by 40, 20 by 40, 30 by 60, 30 by 60, 10 by 4, and 40 by 60. Okay, okay. 1 by 2 plus 1 by 2 plus 1 by 4 plus 3 by 2 by 3. It will give an answer 2 by 3 ways. 2 by 3 ways. So this case here, because of the sound, LCM to give an 2 by 12. 6 plus 6 plus 3 plus 3 4 8. So 12, 23 by 12. Okay. So এইখিনি কিমান হৈ যাব 23 by 12 লব ঠিক আছে এইখিনি কিমান ওলাব আমাৰ এটো এড কৰাৰ পিছত 23 by 12 লব ঠিক আছে এটো কিমান আছিল হাফ plus 1 by 4 plus 2 by 3 এই গুটেখিনি আমি এড কৰিব লাগিব এটো এড কৰিলে আমাৰ কিমান ওলাব 23 by 12 লব ঠিক আছে এইখিনি ক্যালকুলেট কৰিব লাগিব এতিয়া 23 by 12 ওলাব so obviously এটো কিমান হৈ যাব 1200 divided by 23 so 1200 আপোনালোকে 23 এ ভাগ দি দিও এই যেটো 1200 আছে 23 এ যদি ভাগ দিও 23 5115 এফালে 50 আকৌ 23 2 এটো 46 হৈ যাব 4.0 so 23 52 point এফালে আপোনালোকে যদি 40 হৈ আছে 23 1 52.1 কিলোমিটাৰ per hour বুলি ধৰক অপচনত যদি মই চেক কৰো 52.1 52.2 বুলি আছে সো 52.2 কিলোমিটাৰ অপচন নম্বৰ সি কে কাৰেক্ট আনসাৰ হ'ব ওকে এখিনি ক্যালকুলেট কৰিলে আপোনালোকে 52.1 পাব সো নেক্সট কোৱেশ্চনটো আগবাঢ়িম আশা কৰিছো এই কোৱেশ্চনটো ধৰিব পাৰিছে আপোনালোকে সো ইয়াতে চাওক ইয়াতে কি কৈছে একেবাৰে সহজ প্ৰশ্ন ইফ দা লেন্থ অফ দি ৰেক্টেংগল যদি লেন্থটো আমি 25% বঢ়াই দিও আৰু ওয়াইডটো ইমানখিনি ডিক্ৰিজ কৰি দিও সো আপোনালোকে জানে যে যিকোনো এটা নাম্বাৰ যদি মই এবাৰ ইনক্ৰিজ আৰু এবাৰ ডিক্ৰিজ কৰো ফৰ্মুলাটো কি হৈ যাব a - b - ab by a minus b minus a into b by 100 এটো হৈ যায় ঠিক আছে সো এতিয়া a যেটো মান হয় হেতু কিমান বুলি কৈছে 25 25 b is 20 so minus 25 into 20 by 100 এটো বস্তু হ'ব সো ইয়াতে যদি আপোনালোকে চাই এটো 25% বাঢ়িছিল এটা আৰু এটা 20% কমিছে সো obviously এটো ইমানখিনি হৈ যাব ইয়াতে আপোনালোকে যদি ক্যালকুলেট কৰে 25 minus 20 into 5 so 5 minus এফালে কিমান হৈ যাব 500 by 100 so এফালে 0 0 cancel 5 minus 5 তাৰ মানে 0 তো 0 মানে কি যদি আমি এবাৰ 25% তাৰ লেন্থটো বঢ়াও আৰু যদি 20% কমাই দিও তাৰ মানে ৰিমেইনস আছে এৰিয়াটো কিমান হৈ যাব the area will remain unchanged CSAT 2023 আহিছে so remains unchanged এইটোৱে হৈ যাব আপোনালোকৰ কাৰেক্ট আনসাৰ ওকে সো 0 পোৱা মানে কি একো চেঞ্জ হোৱা নাই সো এটো কোনে কোনে পাইছে আপোনালোকে কমেন্টত জনাব নেক্সট কোৱেশ্চনটোলে গৈছো এটো এবাৰ ট্ৰাই কৰিব এটা এজ ৰিলেটেড প্ৰবলেম হয় ওকে সো এজ প্ৰেজেন্ট এৰ যেটো প্ৰেজেন্ট এজ হয় হেতু is 4 years more than B's age after 6 years after 6 years a যেটো প্ৰেজেন্ট এজ হয় a is equal to b plus 6 plus 4 এটো হয় এই কোৱেশ্চনটো কৈ থৈ দিছে আৰু কি কৈছে if the sum of the present age of a b 70 a plus b যেটো সাম হয় এটো কিমান বুলি কৈছে আমাক 70 বুলি কৈছে এটো ইকুৱেশন সো এই দুটা ইকুৱেশন আপোনালোকে সলভ কৰিবলৈ চাও সো ইয়াতে যদি মই চাও এতিয়া a is equal to b plus 10 বুলাইছে a is equal to b plus 10 so a is equal to b plus 10 a b plus 10 to এটো ইকুৱেশনত পুট কৰি দিও so b plus 10 plus b is equal to 70 so 2b is equal to কিমান হৈ যাব 60 so 2b 60 আমাক কি হৰ a জনাব দিছে what is the present age of b তো b raised to কিমান ওলাই যাব obviously equation to solve হয় 30 years 30 বছৰ ওলাব option number c 30 years will be your correct answer okay এইখিনি আছে ইকুৱেশনটো জাস্ট ফৰ্ম কৰিব লাগে এজ ৰিলেটেড প্ৰবলেম সো আপোনালোকে ট্ৰাই কৰিব যে আপোনালোকে টাইমটো কেনেকে কম লগাব পাৰে সিসাত ওকে সো 2.5 কে এটা কোৱেশ্চনত থাকিব সো আপোনালোকে জাস্ট 33 স্কোৰ কৰিব লাগে 33% অফ মাৰ্ক আপোনালোকে স্কোৰ কৰিব লাগে ওকে সো নেক্সট কোৱেশ্চন লৈ গৈছো এটো এটা ইম্পৰ্টেন্ট কোৱেশ্চন ইয়াতে কি কৈছে সব এটো এটা এৰিয়া ভলিউমৰ কোৱেশ্চন হয় সো এৰিয়া ভলিউমৰ ওপৰটো কোৱেশ্চন আহা দেখিছো এটো কোৱেশ্চনো আমাৰ সিসেট 2022 ত আহি গৈছে so yate koise a cylinder whose height is 2/3 of its diameter has the same volume as that of the sphere okay so
এতিয়া নলিকাৰ আয়তন এটা গোলাকাৰ আয়তন ওকে স্ফিয়াৰ ৰেডিয়াস স্ফিয়াৰৰ ৰেডিয়াসটো কিমান কৈছে 8 সেন্টিমিটাৰ আৰু এই দুইটাৰে ভলিউম এ সিলিন্ডাৰ whose height is 2/3 of its diameter has the same volume as that of the sphere স্ফিয়াৰটোৰ লগত ভলিউমটো একেই এতিয়া ভলিউম অফ দা স্ফিয়াৰ যদি চাও আপোনালোকে যদি ফৰ্মুলাটো পাহৰিছে এবাৰ চাব আপোনালোকে স্ফিয়াৰৰ কি হয় ফৰ্মুলাটো ভলিউমৰ 4/3 পাই r কিউব এইটো হয় 4/3 পাই r কিউব দিস ইজ দা ফৰ্মুলা ফৰ ভলিউম অফ দা স্ফিয়াৰ পাই r কিউব এইটো হয় আৰু আমাৰ সিলিন্ডাৰৰ যেটো ভলিউম হয় হেতু কিমান হয় পাই r স্কয়াৰ ইনটু h ওকে এইটো হয় সো এতিয়া আপোনালোকে সব যে দুইটাৰে ভলিউম আমাক একে বুলি কৈছে কিন্তু ইয়াতে আৰু এটা কথা আছে যেটো সিলিন্ডাৰৰ হাইট হয় এটো 2/3 অফ ইজ ডায়ামিটাৰ তাৰ মানে সিলিন্ডাৰৰ এটো হাইট হয় নহয় সো হাইট অফ দি সিলিন্ডাৰ h is equal to 2/3d 2/3 of its diameter 2/3d বুলি কৈছে এতিয়া h is equal to diameter আমি জানো কি হয় diameter to radius or দুগুণ হয় so obviously 2/3 into 2r বুলি মই লিখিব পাৰো so height of the cylinder h will be equal to 4r/3 so এটো height of the cylinder is equal to 4r/3 এটো আহিছে so এতিয়া আমি কি কৰিম আমি এই দুইটা ভলিউম আমাক কোৱেশ্চনত কৈছে যে এই দুইটা ভলিউম volume of the sphere and volume of the cylinder এই দুইটা ভলিউমে ইকুয়াল বুলি কৈছে so volume of the sphere is equal to volume of the cylinder so এই দুইটা ভলিউম যেহেতু ইকুয়াল বুলি কৈছে মই ইকুয়েট কৰি দিম so volume of the sphere ফৰ্মুলাটো ডাইৰেক্টলি পুট কৰিব আপোনালোকে এটো 4/3 পাই r কিউব বুলি পাব আৰু ভলিউম অফ দা সিলিন্ডাৰ যেটো হৈছে হেতু পাই r স্কয়াৰ ইনটু h so পাই r স্কয়াৰ ইনটু h এতিয়া চাও এই যেটো হাইটৰ কথা কৈছে এটো 4/3 r পাই থৈ দিছে এতিয়া মই কি কৰিম a পাইটো ক্যান্সেল কৰি দিম এটো r স্কয়াৰ এটো r ক্যান্সেল কৰি দিম so 4/3 r is equal to h এই যেটো h হয় এটো হাইট অফ দি কি হয় সিলিন্ডাৰ হয় এটো hc হয় height of the cylinder আৰু height of the cylinder মই কিমান পাই থৈ দিছো 4r/3 so এটো 4r/3 লিখিব পাৰি ওকে হা ইয়াটো 4r/3 পাইছো so ইয়াতে সক আপোনালোকে 4r/3 পাইছে আচ্ছা ভলিউম অফ দা সিলিন্ডাৰ টোৰ যেটো মান দিছে আমাক সব ৰেডিয়াস টো 8 সেমি বুলি দি থৈ দিছে so ভলিউম অফ দা স্ফিয়াৰ টো 4/3 পাই r কিউব যেটো হয় হেতু 8 কিউব বুলি মই স্ফিয়াৰৰ যেটো ৰেডিয়াস হেতু আমাক দি থৈ দিছে ঠিক আছে 8 কিউব বুলি লিখি সিলিন্ডাৰৰ কাৰণে এই যেটো ভলিউম হয় হেতু কিমান হয় পাই r স্কয়াৰ ইনটু h হয় so এটো পাই r স্কয়াৰ ইনটু h এই যেটো হাইট হয় এটো মই 4r/3 বুলি এতে ওকে সো এতিয়া এই পাইটো ক্যান্সেল কৰক এই পাইটো ক্যান্সেল কৰক তো obviously এটো 4/3 8 কিউব মানে কিমান হৈ যায় 512 512 আৰু এটো 4r কিউব হৈ যাব এতিয়া 4r কিউব বাই 3 হৈ যাব সো এই ইকুৱেচনটো আপোনালোকে এতিয়া সলভ কৰিব লাগিব সো আপোনালোকে a4 টো ক্যান্সেল কৰি দিয়ক a3 টো ক্যান্সেল কৰি দিয়ক আৰু r কিউবৰ মানটো কিমান কৈছে r কিউব = 512 r কিউবৰ মানটো 512 আৰু 512 টো কিহৰ কিউব হয় আমি সকলোৱে জানো 8 ৰ কিউব হয় সো r = 8 সেন্টিমিটাৰ আমাক উলিয়াব দিছিলে কি আমাক সিলিন্ডাৰৰ ৰেডিয়াসটো উলিয়াব দিছে সো আমাক স্ফিয়াৰৰ যেটো ৰেডিয়াস হয় হেতু কৈ থৈ দিছে 8 সেন্টিমিটাৰ এই যেটো r লিখিছো এই যেটো স্ফিয়াৰৰ এটো r কিউব যে লিখিছে আমি স্ফিয়াৰৰ ৰেডিয়াসটো অলৰেডি কোৱেশ্চনত দি থৈ দিছে ঠিক আছে মই এটো দেখা নাছিলো স্ফিয়াৰৰ ৰেডিয়াসটো আমাক কোৱেশ্চনত 8 সেন্টিমিটাৰ বুলি আমাক মেনশন কৰি থৈ দিছে so r = 8 সেন্টিমিটাৰ অপচন নম্বৰ a যেটো হয় এটো হৈ গল আমাৰ সিলিন্ডাৰৰ ৰেডিয়াসটো ওকে ওকে so এতিয়া আমি আৰু অলপ আগবাঢ়ি লম এতিয়া এটো এটা পার্সেন্টেজৰ কোৱেশ্চন ইফ 80% of the difference of a and b 80% মানে কিমান হৈ যায় 4/5 ডাইৰেক্টলি লিখিব ডিফাৰেন্স অফ a and b a minus b is equal to 20% of the sum of a and b 20% মানে 1/5 sum মানে a plus b ডাইৰেক্টলি কৰিব 5 cancel 5a 4a it হলে 4a minus 4b is equal to a plus b so obviously yate kiman hobo 3a is equal to 5b
এটো হৈ যাব আৰু a by b যদি মান উলিয়াব চাই a by b যদি মান উলিয়াব চাই তেতিয়া এটো 5/3 হ'ব আৰু কোৱেশ্চনত কি আই থিংক এটো কোৱেশ্চন আমি কৰি গৈছো আগতে এবাৰ what is the percentage of 7% of a is b b এর কিমান percentage so 3/5 into 100 so obviously কিমান হৈ যাব 60% হৈ যাব অপশন নম্বৰ b যেটো হয় এটো 60% okay next আৰু এটা কোৱেশ্চন so This question to solve. The diameters of a circular plate are respectively 18 centimeter and 80 centimeter. So, দুখন circular plate আছে প্ৰথম D1 প্ৰথম diameter to কিমান বুলি কৈছে 18 centimeter বুলি কৈছে আৰু second diameter D2 যেটো কৈছে হেতু কিমান বুলি কৈছে 80 centimeter বুলি কৈছে এতিয়া আপোনালোকে যদি চাই ইয়াতে দুটা diameter আছে আৰু কি কৈছে find the diameter of the plate which has a area equal to the combined area of the two given plates. তাৰমানে এটা তিনিখন সার্কুলার প্লেট আছে এইখন এখন আৰু এখন ডাঙৰ এই দুটাক যদি মই লগ লগাই দিও এই দুখন প্লেটৰ তেতিয়াহে এই ডাঙৰ প্লেটখন হয় তাৰমানে এতিয়া সার্কুলৰ যেটো এৰিয়াৰ ফৰ্মুলা আমি সকলোৱে জানো হেতু পাই r স্কয়াৰ হয় তো সার্কুল যদি 3 নম্বৰ সার্কুল তাৰমানে এৰিয়া অফ থাৰ্ড সার্কুল এৰিয়া অফ a3 is equal to কিমান হৈ যাব এৰিয়া 2 প্লাস এৰিয়া 1 সার্কুলৰ দেই এই 3 নম্বৰ সার্কুলৰ এৰিয়াটোৰ যেটো ভ্যালু হ'ব হেতু 2 নম্বৰ সার্কুলৰ এৰিয়া আৰু প্ৰথম সার্কুলটোৰ এৰিয়া আমি প্লাস কৰিব লাগিব সার্কুলার এরিয়া আমি কেনেকে উলিয়াও এরিয়া ইকুয়ালস টু পাই r স্কয়ার সো পাই r3 স্কয়ার মই লিখিব পাৰো ইয়াতে 3 নম্বৰ সার্কুলটোৰ কাৰণে এটো যেটো থাৰ্ড সার্কুল ঠিক আছে এটো সেকেন্ড সার্কুল বুলি ধৰক এটো ফার্স্ট সার্কুল বুলি ধৰক আৰু এটো সেকেন্ড সার্কুলত মই কি বুলি লিখিম সেকেন্ড সার্কুলটোৰ ক্ষেত্ৰত মই পাই r2 স্কয়ার বুলি লিখিম ঠিক আছে আৰু এটো ফার্স্ট সার্কুলটোত মই পাই r1 স্কয়ার বুলি লিখিম এতিয়া আপোনালোকে এই পাইটো কমন লৈ লওক পাই এফালে r3 স্কয়ার ইজ ইকুয়াল টু পাই r1 plus r1 square plus r2 square এটো পাই ক্যান্সেল কৰি দিব সো obviously এটো কিমান হ'ব r cube square ঠিক আছে এখিনি মানে r cube square এখিনি বুজি পাইছা এটি so r cube square equals to r1 square plus r 2 square এটো বস্তু আৰু আমাক এই r কিউবৰ মানটো উলিয়াব আছে r3 মানটো উলিয়াব আছে সো r3 square is equal to radius 1 যদি radius 1 টো চাও প্ৰথমতে চাও এটো প্ৰথম সার্কুলার ডায়ামিটার যেটো 18 সো obviously আপোনালোকে জানে radius টো আধা হয় ডায়ামিটার সো r1 কিমান হৈ যাব 9 cm 18 ৰ আধা আৰু ইফালে r2 radius টো 80 ৰ আধা কিমান হৈ যায় 40 হৈ যায় সো একিটাই ভ্যালু সো এতিয়া আমি কি কৰিম ইয়াতে যদি r1 ৰ ভ্যালুটো মই কিমান পাইছিলো 9 So 9 square put কৰি দিছো আৰু ইফালে 40 square put কৰি দিছো so r2 to 40 হৈ যাব diameter যেহেতু 80 আছিল so r3 square is equal to ইফালে 81 আৰু ইফালে 1600 so এখিনি বস্তু যদি মই চাও so r cube square is equal to 1681 এটো পাইছে so r কিউবৰ মানটো আপোনালোকে কিমান পাব 1681 টো কিহৰ স্কয়াৰ হয় যদি আপোনালোকে চাই এটো হৈ গল আমাৰ 1684 ষোল্লহৰ যেটো স্কয়াৰ ৰুট হয় 40 হয় 40 into 40 1600 সো এটো হৈ গল 41 ৰ ঠিক আছে 41 ক মই দুইবাৰ মাল্টিপ্লাই কৰিলে 1681 ষোল্লহ81 আমি পাওঁ ঠিক আছে সো 41 r3 ৰ ভ্যালু কিমান আহিব 41 সেন্টিমিটাৰ 41 সেন্টিমিটাৰ কোড আছে অপচন নম্বৰ সি আছে এইটোই কাৰেক্ট আনসাৰ হৈ যাব ঠিক আছে এটো এটা পসিবল ইম্পৰ্টেন্ট কোৱেশ্চন হয় এবাৰ আহি যাব পাৰে 2D ভলিউমছ এন্ড শেপছ ৰ পৰা ঠিক আছে ভলিউমছ এন্ড শেপছ বুলি যেটো আমাৰ চেপ্টাৰ আছে তাতে এই অংকটো Okay, so next question to le agbari metia ko. So yate saw yate ki ase. Next question. So yate ama bihek ke eko tan question hoy ekdom simple or compound interest prosta hoy just ama ki ulise in the time in years required for a sum of money to amount to 4 times of itself at simple interest. Tamane kiba ta मूलधन ase p a p to গৈ পেলাই কিমান এমাউন্ট হবগে 4p হ'ব বুলি কৈছে 4 টাইমস অফ ইটসেলফ সো 4p সো si কিমান হ'ব si টো আমাৰ কিমান হৈ যাব 3p হৈ যাব ঠিক আছে এই যেটো যদি আমাৰ মূলধন হয় প্ৰিন্সিপাল আৰু এফালে যদি 4p হয়গে এটো আমাৰ সিম্পল ইন্টাৰেষ্টৰ যেটো ভ্যালু হেটো 3p হৈ যাব এতিয়া যেটো ৰেটৰ ভ্যালু কৈছে হে ৰেটটো কিমান বুলি কৈছে 15% বুলি আমাক কৈ থৈ দিছে সো এতিয়া আমি উলিয়াব দিছে কিমান টাইমত হবগে 80 টো উলিয়াব দিছে কিমান টাইমত হবগে ডাইৰেক্টলি ফৰ্মুলা পুট কৰি দিওক সিম্পল ইন্টাৰেষ্ট ইজ ইকুৱেল টু p into r into t by 100
simple interest value to kiman ase 3p is equal to p into rate man kiman ase 15 into t by 100 a to p cancel kori dio 3p ap to cancel kori dio so obviously ifale kiman hoi jabo 300 is equal to 15p 15p মান to 300 so 15p is equal to 300 so timer মান to kiman ahibo 20 years 20 বছর ekebare সহজ question option number b te ase 20 years okay I hope koribo parise question ta apnaloke ekebare সহজ question hoy next eta equation so etu sab apnaloke eta amar algebraic equation er upor to keteba question ha dekha pao so obviously ami eta formula paisilu korute yate jodi apnaloke mon kore equation tu yate ki ase 4x square ase 9y square ase 16z square ase aru gote gita ki hoy square number hoy so obviously yate moi 4x or jagat moi 2x whole square boli likhibo paru aru etu 9y er jagat moi 3y whole square boli likhibo paru tar bisot 16z or jagat moi 4z whole square boli likhibo paru aru tar bisot a jitu 12x hoy ase etu keneke pau 2ab mane a mane 2x hoy ase b mane 3 hoy ase so 2 into 2x into 3y boli likhibo paru aru 2bc tar bisot 2bc mane ki hoy 3 aru 4 2 into 3y into 4z 2bc plus 2ca mane ki hoy a2 4z into 2x 4z into 2x etu gori so etia a bostu tu amar eta formula pore etu formula ki a square plus b square plus c square plus 2ab plus 2bc plus 2ca etu hoy gon so apnaloke milai saw a b b c gote khini milise and iare eta complete formula ki hoy a plus b plus c whole square etia ami jodi saw a er man to kune loi ase yate 2x loi ase so 2x plus etu b to kune loi ase 3y plus c is 4z ta mane twice x plus 3y plus 4z whole square so option number c to correct answer hoi jay yate okay question to easy ekebare class 9 10 level or algebra hoy etu formula apnaloke agoteo paise ahi jay exam or ketiba exam point of view pra okay so next question to le akbari etia etu sab triangle pqr duta triangle ase triangle pqr aru triangle lmn duta triangle ase aru duta triangle is similar so obviously amar jodi triangle boli koise ei triangle to jodi mi saum etu eta triangle aru eta triangle ase amar etu eta triangle okay okay question to okay so etu sab question read hoy gol triangular so which of the following which of the two numbers is 8 the HCF of two number is 8 HCF jitu hoy highest common factor to 8 hoy which of the following number can never be the LCM etia eta kotha ami gom pau je jikono number jodi HCF hoy tare LCM to amar LCM is a product of the HCF so ekita jodi number sai ami 24 48 aru 56 yate 8 to 2 ase 8 into 324 8 into 648 ago 8 into 756 ta mane 8 to 2 ase as a highest common factor kintu ei jitu number size 60 etu 8 ase niki 60 to apnaloke 8 into kiba likhibo paribo niki kunware that means option number d jitu hoy can never be the LCM is 62 apnalokor answer okay 62 apnalokor answer so next question etia important question etu eta area volume question hoy so yate sang apnaloke ki koise the radius of the wheel eta soka ase a radius a wheel tour jitu radius or etu kiman boli koise a radius to 21 cm 21 cm boli amak koise thik ase 21 cm boli koise how many revolutions will it make in traveling 924 meter so eneke jetia soka to ghura arambho koribo 924 meter kiman round dot cover koribo hetu eti ek round jetia soka to ghure ami tak ki boli ko one revolution আর ওয়ান রেভলিউশন মানে কি হল ওয়ান সার্কামফারেন্স এটা সার্কামফারেন্স মানে আমাৰ যেটো সার্কুলার পেরিমিটারটোকে আমি সার্কামফারেন্স বুলি কও পৰিসীমা সো এতিয়া সার্কুলটো এপাক যেতিয়া ঘুৰিব হিটাৰ কি কভাৰ কৰে সদায় এটা রেভলিউশন মাৰোতে এটা সার্কামফারেন্স কভাৰ কৰে আৰু সার্কুলার যেটো সার্কামফারেন্সৰ ফৰ্মুলা আমি জানো হেতু 2 পাই r বুলি কও
আৰু এনেকে কেইপাক মাৰিব 2 pi r into number of times n এনেকুৱা কেইপাক মাৰিলে 924 মিটাৰ কভাৰ কৰিব 924 কভাৰ কৰিব এই বস্তুটো কৈছে সো obviously আমি এটা ৰেডিয়াছৰ যেটো মান দিছে 21 দি থৈ দিছে 21 সেন্টিমিটাৰ সো obviously 2 into 22/7 into যেটো 21 সেন্টিমিটাৰ হেতু 21 বুলি লিখক আৰু এটো যদি আপোনালোকে বিচাৰি আছে চাওক আমাৰ এটো চাওক এই যেটো ডিসটেন্স দিছে এনেকে 924 এনেকে সাৰ্কেলটো ঘোৰাৰ পিছত এনেকে সাৰ্কেলটো ঘোৰাৰ পিছত কিমান কভাৰ কৰিব 924 মিটাৰ কভাৰ কৰিব সো আপোনালোকে যেহেতু আমাৰ এটো 21 সেন্টিমিটাৰ আছে এই সেন্টিমিটাৰটো 21 সেন্টিমিটাৰ আপোনালোকে সেন্টিমিটাৰতে থাকক আৰু 21 ইনটু এটো 1 হৈ আছে আৰু এফালে এটো 924 এই মিটাৰটো আপোনালোকে সেন্টিমিটাৰ লৈ যাওক উল্টাটো কৰিব পাৰে উল্টাটো কৰিলে আপোনালোকৰ কি হ'ব ইয়াতে 21 সেন্টিমিটাৰটো মিটাৰত লিখিলে 0.21 মিটাৰ লিখিব পাৰি ঠিক আছে নালাগে এতিয়া এটো আমি 924 ইনটু 100 এটো এনেকে কৰি থৈ দিছো উল্টাটো কৰা নাই সো obviously এটো আমাৰ 924 ইনটু 100 এটো মিটাৰটো আমি সেন্টিমিটাৰ লৈ গলো হেকাৰে ইনটু 100 এইখিনি ক্যালকুলেশন যদি আমি কৰিবলৈ চাও এটা 7 এৰে কাটি দিব 7 to 21 7 3 21 3 to 6 আৰু 6 into 22 obviously 132 n 132 n is equal to 924 into 100 এনৰ মানটো আমি উলিয়াব লাগে এতিয়া নাম্বাৰ অফ ৰেভলিউশন তাৰ মানে কি পাক ঘৰিব এইটো যে n কেটা পাক ঘৰিব হেতুৱে নাম্বাৰ অফ ৰেভলিউশন সো এনৰ মানটো যদি উলিয়াবলৈ চাই obviously এটা কিমান হৈ যাব 924 into 100 by 132 এটা 132 কেইবাৰ আমি মাল্টিপ্লাই কৰিলে আমি 924 পাম সো obviously 132 যদি মই 7 কৰো 7 to 14 4 1 7 to 21 22 to 924 এটো 7 বাৰ যাব 7 তাৰ মানে 700 times 700 বাৰ এনেকে ঘুৰিলে আমি 924 মিটাৰ কভাৰ কৰিব ইজি কোৱেশ্চন সো 700 টাইমস আমি ঘুৰিব লাগিব অপচন নম্বৰ ডি তে আছে 700 এটোৱে শুদ্ধ উত্তৰ হ'ব সো কোৱেশ্চনটো ধৰিব পাৰিছে আপোনালোকে এনেকুৱা কোৱেশ্চন আহি আছে আপোনালোকে কোৱেশ্চন গিটাৰ আনসাৰ কমেন্টত দিবলৈ ট্ৰাই কৰিব সো এটো এটা কোৱেশ্চন ইজি কোৱেশ্চন চাওক ইয়াতে কি কৈছে কোৱেশ্চনটো এলজেব্ৰাৰ হয় √3 মানটো দি দিছে 1.7321 বুলি কৈছে এটো সলভ কৰিব লাগে আমি ঠিক আছে তো আমাক কোৱেশ্চনটো এনেকুৱা কোৱেশ্চন আহিলে আপোনালোকৰ মাইন্ডত এটা কথা আহিব লাগে যে যেহেতু আমাৰ √3 মানটো দি থৈ দিছে আমি কিবাকে এই ইকুৱেশনটো √3 লে কনভাৰ্ট কৰিব পাৰো নেকি সো obviously ইয়াতে সব ৰুট আন্ডাৰ 192 আছে ঠিক আছে ৰুট আন্ডাৰ 192 আছে মাইনাস 1/2 ৰুট আন্ডাৰ অফ 48 আছে আৰু এফালে কিমান আছে মাইনাস ৰুট আন্ডাৰ 75 হৈ আছে ঠিক আছে সো obviously আমি ৰুট আন্ডাৰ এই যেটো 192 আছে 192 ক মই কি বুলি লিখিব পাৰিম যদি আমি চাও √3 ফৰ্মত মই লিখো সো obviously 48 192 হৈ আছে ঠিক আছে (64) into 3 লিখিব পাৰিব এই বস্তুটো আপোনালোকে 192 টো আপোনালোকে কেনেকৈ লিখিব পাৰিব 64 into 3 লিখিব পাৰিব ঠিক আছে তো মাইনাস হাফ এই যেটো √48 আছে √48 টো মই কি বুলি লিখিব পাৰিম আপোনালোকে √3 ফৰ্মত যদি লিখে তো obviously ইয়াতে মই 12 3 36 12 4 48 48 টো কি বুলি লিখিব যদি মই ফ্ৰেক কৰি দিও স্কয়াৰ নাম্বাৰ আচ্ছা √75 টো লিখি লৈছো √75 টো মই √25 into 3 লিখিব পাৰিম ঠিক আছে 25 into 3 লিখিব পাৰিম 64 into 3 লিখিব পাৰিম এতিয়া এইটো √48 এটো স্কয়াৰ নম্বৰ লিখিবলৈ চাও আপোনালোকে স্কয়াৰ নম্বৰত লিখিলে এটো আমি এটো মই 16 into 3 লিখিব পাৰিম ঠিক আছে 16 into 3 লিখিব পাৰিম সো এতিয়া সব 16 into 3 যেতিয়া মই লিখিছো এতিয়া এই গুটে গিটাৰে আমাৰ ৰুটটো ওলাই যায় এতিয়া সব এতিয়া √64 into 3 আছে তো √64 মানে কি √64 মানে হল 8
আৰু 3 মানে হ'ল √3 এটো লিখিলে মাইনাস হাফ √16 মানে কি হয় √16 মানে 4 হয় আৰু এই √3 টো ওপৰত থাকিব না ঠিক আছে মাইনাস √25 মানে কি হয় আমাৰ √25 মানে 5 হয় আৰু এটো এক্সট্ৰা √3 দিয়া থাকে সো এটো কিমান হৈ যাব 8√3 এফালে হৈ যাব মাইনাস 8√3 ঠিক আছে 2√3 হৈ যাব এটো একচুয়ালি 2√3 হৈ যাব 2√3 2√3 আৰু এফালে মাইনাস 5√3 ঠিক আছে সো এইখিনি ক্যালকুলেট কৰিব লাগে সো 8√3 minus 2√3 minus 5√3 so obviously 8√3 পৰা মই কি মাইনাস কৰিব লাগিব minus 7√3 মাইনাস কৰিব লাগিব so 8√3 minus 7√3 আনসাৰটো কিমান হৈ যাব √3 হৈ যাব আৰু এই √3 মানটো কোৱেশ্চনত কিমান বুলি দি থৈ দিছে 1.7321 অপচন নম্বৰ সি যেটো হয় 1.7321 এটোই কাৰেক্ট হ'ব সো একচুয়ালি এটো সলভ কৰিব নালাগিছিল কিন্তু আমি বস্তুখিনি আপোনালোকে যেহেতু ইয়াতে ভ্যালুটো দি দিছে √3 সো অবভিয়াসলি আমি লাষ্টত কি পালো লাষ্টত আমি আনসাৰটো √3 পালো তো এই কাৰণে ইয়াৰ আনসাৰটো 1.73 পালো সো এটো এটা মেইন উলিওৱা কোৱেশ্চন এ ষ্টুডেন্ট was asked to find the arithmetic mean of the following 12 numbers এই 12টা নাম্বার দিছে ঠিক আছে 1 2 3 4 5 6 7 8 9 10 11 12 এই 12টা নাম্বাৰত এটা x আছে এই x এটা আছে আমাক এই x ৰ মানটো উলিয়াব দিছে আৰু এৰিথমেটিক মিনটো কিমান পাইছে 12টা নম্বৰত 12 পাইছে সো এটো কোৱেশ্চন আপোনালোকে নিজে এবাৰ ট্ৰাই কৰিব আপোনালোকে 3 প্লাস 11 প্লাস 7 প্লাস 9 প্লাস 15 প্লাস 13 প্লাস 8 প্লাস 19 প্লাস 17 প্লাস 21 প্লাস 14 প্লাস x এইগিটা নম্বৰৰ যেটো মিন হৈছে মানে এটা 12 টা 12টা নম্বৰ আছে 12 12 numbers is কিমান বুলি কৈছে mean is 12 is equal to 12 so এইগিটা আপোনালোকে এড কৰিব এইগিটা নাম্বার so এই গুটেই গিটা নাম্বার আপোনালোকে এড কৰিব আপোনালোকে এড কৰিলে কিমান পাব এফালে এটো এই গুটেইবোৰ এড কৰিব 10 137 ঠিক আছে 137 plus x by 12 is equal to ইফালে হৈ গল 12 so এতিয়া কিমান ওলাব 137 plus x এটো হৈ যাব so আমাক x ৰ মানটো উলিয়াব দিছে এই নাম্বাৰটো কিমান হয় হেতু উলিয়াব দিছে so obviously এটো কিমান হ'ব লাগিব 137 plus x is equal to 144 হৈ যাব so x will be equal to 7 so x ৰ মানটো 7 লৈছে অপচন নম্বৰ বি তে আছে 7 this will be your correct answer ঠিক আছে এই গুটেই গিটা প্লাস কৰি পেলে আপোনালোকে যেহেতু এটো মানে এভাৰেজৰে অংক এৰিথমেটিক মিন বুলি কৈছে এভাৰেজৰে অংক ওকে সো অপচন নম্বৰ x ৰ মানটো কিমান পাইছো 7 পাইছো ঠিক আছে x ৰ মানটো উলিয়াব দিছে সো এটো এটা ইম্পৰ্টেন্ট কোৱেশ্চন এটো কোৱেশ্চনটো চাব কি কৈছে the sum of both the digits of a two digit number is 7 if the digits of the numbers are interchanged the numbers of from is greater than the original number by 27 so তাৰ মানে আমাৰ এটা টু ডিজিট নাম্বার আছে এই টু ডিজিট নাম্বাৰৰ যিকো আমাৰ ডিজিট আছে সেই ডিজিট কিটা যদি মই ইন্টারচেঞ্জ কৰো তেতিয়া যেটো নাম্বার পাম হেতু নাম্বাৰটো কিমান হৈ যায় কিমান বেছি বুলি কৈছে 27 বেছি বুলি কৈছে এটো কোৱেশ্চনটো কৰা দুটা নিয়ম আছে এটাটো আপোনালোকে অপচনৰ থ্ৰু দি কৰিব পাৰিব এই কোৱেশ্চনটো আৰু এটা আমাৰ সিম্পল যেটো আমাৰ ট্ৰেডিশনাল বেসিক ৰুল আছে হেতু দি কৰিব পাৰিব অপচনৰ থ্ৰু দি যদি আপোনালোকে কৰিবলৈ চাই তেতিয়া বেছি মানে টাইমটো কম কনজিউমিং হ'ব আপোনালোকৰ সো ইয়াতে যেটো টু ডিজিট নাম্বার the sum of the two digit number is 7 এতিয়া যদি আপোনালোকে অপচনত চাই গোটেই গিটা নাম্বাৰৰ যদি মই সাম কৰি দিও 2 + 5 7 4 + 3 7 ইয়াতেও 7 পাই আছো কিন্তু আৰু এটা কথা ইয়াত কৈছে if the digits are interchanged তাৰ মানে ডিজিট কিটা যদি মই ইন্টারচেঞ্জ কৰি দিও ইন্টারচেঞ্জ কৰা মানে 2 to 5 ৰ জায়গা 5 to 2 ৰ জায়গা ইন্টারচেঞ্জ কৰা মানে এটো কিমান হৈ যাব 52 হৈ যাব এফালে হৈ যাব 34 ডিজিট কিটা ইন্টারচেঞ্জ কৰিছো এফালে হৈ যাব 25 আৰু এফালে হৈ যাব 43 এনেকুৱা ডিজিট যদি মই ইন্টারচেঞ্জ কৰিম তবে 4 to 3 জায়গা এনেকে ইন্টারচেঞ্জ কৰিলে কিটা হ'ল তাতে কৈছে যে ইন্টারচেঞ্জ কৰাৰ পিছত অৰিজিনাল নাম্বাৰটোতকে যেটো নাম্বাৰ মই ইন্টারচেঞ্জ কৰিম তাৰ যেটো ভ্যালু হয় হেতু 27 বেছি বুলি কৈছে এটা কোন দুটা নাম্বাৰৰ যেটো ডিফাৰেন্স দেখিছে আপোনালোকে 27 হৈ আছে 52 আৰু 25 ৰ ডিফাৰেন্স 27 হয় নে হয় obviously অপচন নম্বৰ এটো আপোনালোকৰ কারেক্ট আনসার বাকি কোনো এটাতে আই থিংক ডিফাৰেন্সটো 27 হোৱা নাই ওকে ওকে ইয়াতো হৈ আছে ডিফারেন্স 27 ইয়াতো হৈ আছে ইয়াতো হোৱাই নাই 27 ইয়াতো হোৱা নাই কিন্তু সব 25 হ'বলে 52 হ'ব এতিয়া যদি চাই যে আমি আগৰ নাম্বাৰটো যদি আমাৰ 25 হয়
এহেতক যেতিয়া মই ইন্টাৰচেঞ্জ কৰিম মই কিমান পাম 52 পাম তেতিয়াহে ডিফাৰেন্সটো কিমান হ'ব 27 হ'ব যদি আমাক অৰিজিনাল নাম্বাৰটো উলিয়াব দিছে সেইকাৰণে অবিয়াসলি অৰিজিনাল নাম্বাৰটো আমাৰ 25 হ'ব যদি আমি 52 ললো হয় যদি অৰিজিনাল নাম্বাৰটো 52 বুলি ধৰিলো হয় আৰু ইয়াক যদি মই ইন্টাৰচেঞ্জ কৰো 52 টো যদি মোৰ অৰিজিনাল নাম্বাৰ ইয়াক ইন্টাৰচেঞ্জ কৰিলে মই 25 পালো হয় এতিয়া যদি এনেকে ইন্টাৰচেঞ্জ কৰিলে টু ডিজিট নাম্বাৰ গ্ৰেটাৰ ফাইন্ড গ্ৰেটাৰ দেন দা অৰিজিনাল নাম্বাৰ বাই 27 অৰিজিনাল নাম্বাৰটোতকে 27 ডাঙৰ বুলি কৈছে ঠিক আছে যেটো নাম্বাৰ ফ্ৰম হ'ব যেটো নাম্বাৰ আমি পাম এই 52 টো ইন্টাৰচেঞ্জ কৰাৰ পিছত আমি 25 এ পাইছো এটো 52 টোতকে 27 ডাঙৰ নহয় এটো সৰু হয় -27 so 52 cannot be your answer option number A যেটো আছে হেইটোই আপোনালোকৰ শুদ্ধ উত্তৰ হৈ যায় ঠিক আছে এটো আপোনালোকে অপচনৰ থ্ৰু দি সলভ কৰিব পাৰিব এটো এটা জ্যামিতি লেভেলৰ কোৱেশ্চন একেবাৰে সৰুতে আমি পাইছিলো ক্লাস 9 10 লেভেলত ইয়াতে সুধিছে যে এন্ড পইণ্টছ অফ এ লাইন সেগমেন্ট AB ইয়াতে দুটা বিন্দু আছে A পইণ্ট এণ্ড B পইণ্ট সো অবিয়াসলি A পইণ্টৰ পৰা B পইণ্টলৈকে যেটো আমাৰ পইণ্টৰ মিড পইণ্ট হয় আৰু এই মিড পইণ্টৰ ভ্যালুটো বিচাৰিছে ইয়াতে এটা পইণ্ট এটা আছে আৰু এই আৰৰ মানটো বিচাৰিছে আৰু যেটো কৈছে AB ইজ এ লাইন সেগমেন্ট AB এটো এটা লাইন সেগমেন্ট হয় ইয়াতে যেটো স্টাৰ্টিংত পইণ্ট কৈছে P পইণ্ট এই P পইণ্টৰ মানটো আমাক -5,4 বুলি কৈছে আৰু ইফালে এই কিছু কিউ পইণ্ট আছে ইয়াৰ আমাক 7,-8 বুলি কৈছে ওকে সো আমি জানো যে মিড পইণ্টৰ ফৰ্মুলা কি ইয়াতে যদি কোঅৰ্ডিনেট দেখিছে আপোনালোকে এটো x1 y1 আৰু এফালে কিমান হৈ আছে x2 y2 সো মিড পইণ্ট ফৰ্মুলাটো আমাৰ কি আছিল মিড পইণ্ট ফৰ্মুলাটো আছিল আমাৰ x1 + x2/2 আৰু y1 + y2/2 এটি x1 কিমান হৈ আছে ইয়াতে x1 is -5 সো -5 + 7/2 7 to কি হয় x2 হয় so x1 + x2 -5 + 7/2 আৰু নেক্সট কি আছে y1 + y2 so 4 - 8 এটো হৈ যাব আপোনালোকৰ 4 - 8/2 so obviously ইয়াতে কিমান হ'ব -1 হ'ব আৰু ইফালে 4/2 2 so এটো পইণ্ট আপোনালোকে পাব -1, এটো -1 ন 1, -1, 7 - 5 1 2 হয় 2/2 1, -2 এটো পইণ্ট so obviously point mid point will be 1, -2 so mid pointer formula to apply কৰিলে mid point formula to কি হয় x1 + x2/2 আৰু y1 + y2/2 এটোই হয় mid pointer formula okay so next question to লে আগবাঢ়িছো question to চাওক যেতিয়া if a number is increased by 30% and then decrease এবাৰ increase হৈছে আৰু এবাৰ decrease হৈছে তেতিয়া কিবা হ'বনে increase decrease ৰ ফৰ্মুলা জানে a - b - ab/100 so 30 - 30 - 30 into 30/100 ঠিক আছে -30 + 30 cancel so -900/100 এটা কিমান হৈছে -9% পাইছে so এনেকে কি হয় যে if any number is increased decrease the net increase or percentage decrease কি হ'ব will decrease by 9% এটা নাম্বার যদি মই 30% বঢ়াই দিও তাৰ পিছত আকৌ যদি 30% 30% মই কমাই দিও তেতিয়া মোৰ কি হ'ব ডিক্ৰিজ হৈ যাব নাম্বাৰটো কিমান বাই ডিক্ৰিজ হ'ব 9% ডিক্ৰিজ হ'ব এনেও যদি চাই আপোনালোকে এনেকে কৰিব পাৰে আপোনাৰ ওচৰত 100 আছে এই 100 টো আপোনালোকে 30% ইনক্ৰিজ কৰি দিয়ে +30% ইনক্ৰিজ কৰি 130 তাৰ পিছত ইয়াতে +30% আপোনালোকে ডিক্ৰিজ কৰি দিও ইয়াতে যদি মই ডিক্ৰিজ কৰি দিও তেতিয়া কিমান হ'ব -30% তাৰমানে ইয়াৰ পৰা 130 -30% মানে কি 30% of 130 মানে মই 39 মাইনাস কৰিব লাগিব সো 130 - 39 যেতিয়া মই কৰিম obviously 109 পাম ওকে 39 কৰি 91 পাম 91 109 নহয় 90 কিমান পাম 130 - 39 91 পাম সো obviously 100 ৰ পৰা কিমান কমিলে 91 লৈ গ'ল তাৰমানে -9 এই 9% ডিক্ৰিজ টোৱে আমাক ইয়াতে অপচন নম্বৰ C দিয়া আছে হৈ গ'ল so eto apnaloke koribo ei bostu what is the value of 5√7 + 2√7 ei bostu tu apnaloke calculate koribo ekdom easy question so 5√7 + 2√7 ঠিক আছে etu ase aru 6√7 + 3√7 ei bostu tu calculate koribo lage so obviously apnaloke sab etu 5 6 30 into 7 হৈ যাব plus ei fale 5 and 15 into 7 105 plus 6 to 12 এইফালে 84 আৰু এইফালে হৈ যাব আপোনালোকৰ 6 7 42 গুটেই কিটা এড কৰি দিও এড কৰিলে কিমান পাইছা এটো 210 হ'ব এটো 105 হ'ব 84 হৈ যাব এইফালে 42 হৈ যাব
So obviously ইফালে 210 plus 105 plus ইফালে হৈ গ'ল 126 হৈ গৈছে ঠিক আছে 126 হৈ গৈছে so 315 আৰু ইফালে 126 ইফালে 11 441 ঠিক আছে 441 এইটোৱে কাৰেক্ট আনসাৰ একেবাৰে ইজি কোৱেশ্চন আছিলে স্কয়াৰ ৰুট কিটা ভাঙি পেলাই আপোনালোকে জাস্ট যেটো ক্যালকুলেশন হয় ক্যালকুলেশনটো কৰিলে হ'ল স্কয়াৰ ৰুটটো ভাঙি দিব ওকে সো এটো কোৱেশ্চন আৰু এটা কোৱেশ্চন ইম্পৰ্টেন্ট কোৱেশ্চন সো ইয়াতে কি কৈছে ৰাজু has calculated the area of a square যেতিয়া area of a square calculate কৰি আছে তেতিয়া কি কৰিছে তেখেতে he made a mistake by measuring the side of a square and error is 10% যদি আমাৰ এটা সাইডৰ স্কয়াৰৰ এটা স্কয়াৰ এটা আছে এই স্কয়াৰৰ মই সাইডটো কি বুলি ধৰিছো s বুলি ধৰিছো ঠিক আছে তো দিস সাইড ইজ s এই সাইডটো যেতিয়া মই s বুলি ধৰিছো so the error is 10% তো 10% error হৈছে যদি errorটো মই ইনক্লুড কৰি দিও যেটো error হৈছে 10% হৈছে so s plus 10% of s so etu hoi jabo s plus 0.1s so obviously 1.1s etu hoi jabo amar new side thik ase jetu amar error korar pisot jetu side or fall paise hetu new side to etu pai jabo thik ase etu kotha koise yate so he made a mistake in measuring the side of a square the error being 10% in excess 10% beshi hoise so side to kiman hoi jabo 1.1s amak buliaise kobodise find the percentage error in the area of the square যদি আমি আগৰ অৰিজিনাল সাইডটো চাও s বুলি ধৰো ইয়াৰ যেটো এৰিয়া হ'ব হেতু কিমান হৈ যাব অৰিজিনাল এৰিয়াটো s স্কয়াৰ হৈ যাব আৰু যেটো নিউ এৰিয়া এৰৰটো হোৱাৰ পিছত নিউ এৰিয়া আফটাৰ দা এৰৰটো হোৱাৰ পিছত আমি এটা সাইডৰ মানটো কিমান পাইছো 1.1s পাইছো সো obviously এটো 1.1s হোল স্কয়াৰ এটো সাইড স্কয়াৰ কৰি দিও এতিয়া পার্সেন্টেজ অফ এরর ইন দা এরিয়া এটো কিমান হৈ যাব 1.21s স্কয়াৰ হৈ গৈছে সো obviously আমি এতিয়া percentage error to jite calculate korim 1.21 s square minus s square koribo lagibo yar to ya so change in area by area ta mane agor area to thake apnaloke jane percentage change or jitu formula hoy change in area by the original area to s square asil into 100 ei khini calculate koribo obviously ete kiman pabo 1.21 s square mane 0.21 sin square by side square into 100 side square cancel 0.21 into 100 21%. So percentage error to kiman asil hetu hoi saise so prothamote amar side to a square jitu side apnaloke s boli dhoribo jitu error calculate korise hetu 10% in excess ta mane agor side to jodi amar s hoy etia error to hoar pisot jitu amar side hoise hetu 1.1s ta mane 10% hoar karon te area kiman error hoise he bostu to amak boli dise so obviously area kiman error hobo jitu amar agor side ase etu side square hoy aru new area to amar 1.21 s thik ase 1.21 side square hoy so error will be 21%. So etu eta important question eta sab ki koise the sides of a rectangular garden are 36 and 64 meter so length aru breadth dia ase so length to amar kiman ase 64 aru breadth to amar kiman ase 36 so obviously the sides of a rectangular garden are 36 and 64 meter so find the perimeter of the square garden which has the same area as that of the area to eke boli koise ta mane ইয়াত যেটো এরিয়া পাম আমি যেটো এরিয়া আমাৰ রেক্টেঙ্গুলার হয় মানে এখিনি ইনটু কৰাৰ পিছত এই এৰিয়াটো কাৰ লগত ইকুৱেল বুলি কৈছে স্কয়াৰৰ এৰিয়াৰ লগত ইকুৱেল বুলি কৈছে স্কয়াৰৰ এৰিয়াৰ লগত ইকুৱেল বুলি কৈছে সো স্কয়াৰৰ এৰিয়াটো কিমান হৈ যাব স্কয়াৰৰ এৰিয়াটো একে হৈ যাব এখিনি আপোনালোকে মাল্টিপ্লাই কৰি দিওক 64 into 36 so obviously 64 30 plus 6 এখিনি so এফালে কিমান হৈ যাব আমাৰ 1920 আৰু প্লাস এফালে কিমান হৈ যাব 6424 to 384 so obviously এখিনি আপোনালোকে যদি প্লাস কৰে 1920 384 so obviously 402304 so 2 কিমান পাইছে 2304 2304 এটো পাইছে এটো হয় আমাৰ স্কয়াৰৰ এৰিয়া এটো মিটাৰ স্কয়াৰৰ আছে আমাক কি উলিয়াব দিছে পেৰিমিটাৰ অফ দি find the perimeter of the square garden perimeter to উলিয়াব দিছে so obviously আমি কিমান পাইছো যেটো আমি এৰিয়া পাইছো 2304 পাইছো so obviously perimeter কি হয় স্কয়াৰৰ perimeter to আমাৰ side 4 into side হয় ঠিক আছে perimeter যেটো স্কয়াৰৰ পৰিসীমা হয় হেতু আমাৰ কিমান হয় is equal to 4 into side হয়
So obviously 4 into side যেতিয়া হ'ব ইয়াৰ পৰা যদি এৰিয়াটো আপোনালোকে সামনে সাইড স্কয়াৰ ভ্যালু সাইড স্কয়াৰ এৰিয়া ইজ ইকুয়াল টু সাইড স্কয়াৰ ভ্যালুটো ইমান s ৰ মানটো কিমান হ'ব 23 মানে কিহৰ স্কয়াৰ ৰুট হয় আপোনালোকে যদি চাই ফালে আমি 50 হলে 2500 so obviously to 48 ৰ হয় 48 ক দুবাৰ মাল্টিপ্লাই কৰিলে আমি 2304 পাম সো s ৰ মানটো কিমান হ'ব 2348 হ'ব এতিয়া আমাক perimeter of the square উলাব দিছে perimeter of the square ফৰ্মুলা কিমান হয় 4 into side so 4 into 48 কৰিব 4 into 48 কৰিলে আমি কিমান পাম ইয়াতে 192 মিটাৰ so option number a যেটো আছে 192 মিটাৰ এটোৱে কাৰেক্ট আছে so I have ধৰিব পাৰিছে কোৱেশ্চন কিটা so এতিয়া এটো আমাৰ ট্ৰিগোনোমেট্ৰি কোৱেশ্চন এটা আহিছে So trigonometry যেটো কোৱেশ্চন এটো সব এটো কি হয় trigonometry কোৱেশ্চন মানে এটো এটা হাইটস এন্ড ডিসটেন্সৰ কোৱেশ্চন হয় সো এই কোৱেশ্চনটো আহা দেখা পাও আমি হাইটস এন্ড ডিসটেন্সৰ কেছত সো এই কেছটো যদি আপোনালোকে চাই ইয়াতে কৈছে যে 80 মিটাৰ লং লেডাৰ এখন 80 মিটাৰ লং লেডাৰ ইজ লিনিং এগেইনষ্ট এ ওয়াল মেকিং এন এংগল অফ 45 ডিগ্ৰী ইয়াতে এখন ওয়াল এখন আছে ধৰি লওক এই ওয়ালখনত এখন লেডাৰ এইখন এখন ওয়াল হয় ঠিক আছে দিস ইজ ইয়োৰ ওয়াল সো এই 80 মিটাৰ ladder is leaning against the wall. So A is it to A is hoy. Let's say this is your point A, B, and C. A is it to AC hoy. AC to apnalokor ladder buli. ঠিক আছে এই ladderটোৰ যেটো length বুলি কৈছে এটো length টো কিমান বুলি কৈছে AC ভ্যালু 80 মিটাৰ ঠিক আছে 80 মিটাৰ বুলি কৈছে ঠিক আছে এটো বস্তু কৈছে আৰু এখন আপোনালোকৰ কি হয় wall হয় this is your wall so this ladder is leaning against this wall and it makes an angle of 45 degree এটো এংগল কিমান বনাইছে 45 ডিগ্ৰী এংগল এটা বনাইছে আমাক উলিয়াব দিছে ফাইন্ড দা ডিসটেন্স অফ দি ফুট অফ দি লেডাৰ ফ্ৰম দি ওয়াল এই যেটা লেডাৰ দেখিছে এই লেডাৰৰ ফুটটো এইটো আৰু যেটো ওয়াল দেখিছে ইয়াতে যিখন ওয়াল আছে এই ওয়ালখন আমাৰ ইয়াত এইটো আমাৰ ওয়াল হয় সো দিস ওয়াল ইজ দিস আৰু এই ওয়ালৰ পৰা আমাৰ এই লেডাৰ ফুটটোৰ কিমানখিনি ডিসটেন্স হয় এই ডিসটেন্সটো আমাক উলিয়াব দিছে সো ইয়াতে আপোনালোকে ফৰ্মুলা ইউজ কৰিব পাৰিব হাইটস এন্ড ডিসটেন্সৰ যেহেতু হয় So trigonometric formula আপোনালোকে জানে যে এটো যদি মই রাইট এঙ্গেল ট্রায়াঙ্গেল বলি ধৰু এটো হৈ গল আমাৰ হাইপোটেনাস দিস ইজ ইয়োৰ পারপেন্ডিকুলার আৰু এডাল হৈ গল আপোনালোকৰ বেস সো অবভিয়াসলি ইয়াতে যদি মই 1045 বুলি ধৰু 1045 ডিগ্ৰী যদি লও এই এঙ্গেলটো যেটো এলিভেশন এঙ্গেল হয় 1045 মানে কি আমাৰ পারপেন্ডিকুলার বাই বেস সো অবভিয়াসলি 1045 ললে মোৰ লাভ নহব কেলে লাভ নহব কাৰণ মোৰ ওয়ালখনৰ একো ভ্যালু নাই ওয়ালখন কিমান দিবল হয় তাৰ একো ভ্যালু নাই মোক এই BC ৰ যেটো ভ্যালু হয় সেই ভ্যালুটো লাগে মোক এই BC ভ্যালুটো লাগে সো BC ভ্যালুটো মই কোৰ পৰা লাগাম 1045 লগালেটো নহব সো অবভিয়াসলি যদি মই cos 45 ডিগ্ৰী ইউজ কৰো সো cos 45 ডিগ্ৰী যদি মই ইউজ কৰো ইউ cos 45 মানে কি হৈ যাব এটো হৈ যাব বেস বাই হাইপোটেনাস সো এটো বেস হয় আৰু হাইপোটেনাস কি হয় AC হৈ আছে সো বেস ইজ ইয়োৰ BC আৰু হাইপোটেনাস টো হৈ আছে আমাৰ AC সো এইখিনি বস্তু আপোনালোকে জানে হাইটস এন্ড ডিসটেন্স cos 45 ডিগ্ৰী এটা ফৰ্মুলা এটা আছে cos 45 ডিগ্ৰী মানে হয় 1/√2 সো cos 45 ডিগ্ৰী মানে হৈ গল আমাৰ 1/√2 আৰু এইফালে কিমান হৈ যায় BC বাই AC BC ৰ ভ্যালু কিমান উলিয়াব লাগিব সো BC আৰু যেটো AC হৈ আছে AC ৰ ভ্যালু কোৱেশ্চনত 80 বুলি কৈ দিছে 80 আমাক কি লাগে BC উলিয়ালে কি হ'ব এই লেডাৰডালৰ যিডাল ফুট হয় এই ওয়ালখনৰ লগে সেই ডিসটেন্সটো আমাক উলিয়াব দিছে সো এই কোৱেশ্চনটো যদি মই সলভ কৰি দিও এতিয়া সো 1/√2 is equal to BC by 80. BC by 80. So BC will be equal to 80√2. 80 by √2. ঠিক আছে BC is equal to 80 by √2. আকৌ আমাক BC টো কেনেকৈ লিখিব পাৰো 80 টোক আপোনালোকে 40 into 2 লিখিব পাৰো 40 into 2 by √2. So BC will be equal to 40 into √2 into √2 by √2 লিখিব পাৰো √2 cancel koribo so BC will be equal to 40√2 meter okay 40√2 meter so eto bostu hoise so eate amak ki hoise distance to bicharise ei BC ৰ মানটো বিচাৰে BC ৰ মানটো আমি কিমান পালো 40√2 meter ঠিক আছে কিছুমান কোৱেশ্চনত আমি cos 45 লম কিছুমান কোৱেশ্চনত আমি 1045 বুলি লম so obviously 40√2 যেটো আছে
এইটোৱে আপোনালোকৰ শুদ্ধ উত্তৰ হ'ব আই হোপ কুৱেশ্যনটো ধৰিব পাৰিছে চ' এইটোৱে আমাৰ আছিলে আজিৰ কুৱেশ্যন চ' নেক্সট আপোনালোকৰ যিটো ইংলিছ ছেকশ্যন আছে ইংলিছ ছেকশ্যনটোৰ কাৰণে আপোনালোকক আফ্ৰিনা মেম আছে আফ্ৰিনা মেমে আপোনালোকৰ ইংলিছ ছেকশ্যনটো ল'ব চ' এতিয়া আজি এইটো ক্লাছটো মাৰাথন ক্লাছটো আৰু দীঘলীয়া মানে এটা ছেকশ্যন আৰু আছে ইংলিছ ছেকশ্যনটো আমাৰ মেথছ ছেকশ্যনত এইখিনি আপোনালোক আমাৰ কুৱেশ্যন আছিলে যিমানখিনি কুৱেশ্যন আপোনালোকে আজি দেখিবলৈ পাইছে চ' ছেশ্যনটো দীঘলীয়া হ'লে আপোনালোকে ছেশ্যনটো শেষৰলৈকে চাব চ' এতিয়া আপোনালোকৰ আগত আমাৰ আফ্ৰিনা মেম আহিব আফ্ৰিনা মেমে আপোনালোকৰ আগত ইংলিছ ছেকশ্যনটোৰ যিখিনি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে পেছেজ আছে সেইখিনি বস্তুৰ ওপৰত যিখিনি প্ৰিভিয়াছ ইয়াৰত আহি গৈছে সেইখিনি আপোনালোকৰ আগত শ্বেয়াৰ কৰিব অ'কে Hello everyone. আশা কৰিছো আপোনালোকৰ যিটো মাৰাথন সেশন সেইটো ভালকে পাৰ হৈছে আৰু আপোনালোকে জনাবলৈ নাপাহৰিব আপোনালোকে দেখা পাই আছে নে জনাব অকমান হয় আশা কৰিছো আপোনালোকৰ যিটো সেশন চলি আছে মাৰাথন ক্লাছ সেইটো আপোনালোকে এনজয় কৰি আছে আৰু শিকিবলৈ পাইছে বহুত নতুন নতুন টেকনিক্স গতিকে আপোনালোকে শেষলৈকে এই ক্লাছটো চাই থাকক আমাৰ আজি সিসেটৰ যিখন GS2 পেপাৰখনৰ কাৰণে যিখিনি আমাক লাগে পেপাৰ সেইখিনি সকলোখিনি ডিসকাস কৰা হ'ব আপোনালোকে প্ৰিয়াক্ষী মেমৰ ক্লাছটো চালে এতিয়া আমাৰ ভূপেন ছাৰে আপোনালোকক ক্লাছটো দিলে নিশ্চয় আপোনালোকৰ তাৰপৰা যথেষ্টখিনি সহায় হ'ব আৰু আমাৰ যিটো আহিবলগীয়া APSC Prelims 5th জুলাই আজিৰ পৰা ধৰিলে আপোনাৰ সম্পূৰ্ণ এমাহ আছে গতিকে আপোনালোকৰ প্ৰস্তুতি এতিয়া খুব তীব্ৰ হ'ব লাগিব আপোনালোকে এই এমাহ সময়ৰ ভিতৰত কেনেকে নিজকে 101% প্ৰস্তুত কৰিব পাৰে হেতু আপোনালোকৰ ওপৰত নিৰ্ভৰ কৰিব লগতে আমি আপোনালোকৰ সুবিধাৰ কাৰণে এখন টেষ্ট পেপাৰ সিৰিজ আমি আনিছো যেহেতু আমাৰ APSC প্ৰিলিমছ আগত আহি আছে আপোনালোকে যদি APSC নহয় আন কিবা গভৰ্নমেন্ট এক্সাম বা কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে তেতিয়া হলেও এই টেষ্ট পেপাৰখনৰ যিসমূহ কোৱেশ্চনছ আছে সেইখিনি আপোনালোকক যথেষ্ট হেল্প কৰিব গতিকে আমাৰ যিখন প্ৰাপ্তি APSC CCE Prelims টেষ্ট সিৰিজ ইয়াত আপোনালোকে কি কন্টেন্ট পাব সৰি 5000 MCQ ইংলিশ আৰু আসামিজ দুইটা মাধ্যমত থাকিব আপোনালোকে ডাউনলোডো কৰিব পাৰিব নহবা Abhith Siksha এপত গৈ পেলাই পঢ়িব পাৰিব 5000 প্লাস 5000 ৰো অধিক 10খন ফুল লেংথ মক টেষ্ট পেপাৰ GS1 ৰ কাৰণে 8খন পেপাৰ GS2 ৰ বাবে 2খন পেপাৰ one shot revision class for all subject যিকিটা আমি মাৰাথন ক্লাছ বুলি কৈ আহিছো আৰু আপোনালোকে এতিয়ালৈকে 6-7টা মাৰাথন ক্লাছ এটেন্ড কৰিছে যি সকলে ষ্টাৰ্টিংৰ পৰা চাই আছে আৰু যি সকলে পোৱা নাই তেওঁলোকে Abhith Siksha এপত গৈ চাব পাৰিব ৰেকৰ্ডেড ক্লাছসমূহ আৰু নহবা আমাৰ YouTube চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব তেওঁলোকে তাতো চাব পাৰিব আৰু লগতে ডাউট হিয়াৰিং সেশন আমাৰ এই চাৰিটা বিশেষ পইণ্ট আছে কন্টেন্ট APSC প্ৰিলিমছৰ যিখন টেষ্ট সিৰিজ তাত 5000 MCQ 10খন ফুল লেংথ মক টেষ্ট পেপাৰ marathon class for each subject আৰু doubt clearing session আপোনালোকে এই পেপাৰখন যদি পাৰচেজ কৰিব বিচাৰিছে 1499 ত পাৰচেজ কৰিব পাৰিব ৰিয়েল প্ৰাইচটো হৈছে 2999 কিন্তু যি সকল ক্যান্ডিডেটে 24 বা 48 আৱাৰ্ছৰ ভিতৰত পাৰচেজ কৰে তেওঁলোকৰ কাৰণে 50% ডিসকাউন্ট আমি ৰাখিছো 1499 ত
পাৰচেজ কৰিব পাৰিব এইখন হৈছে কমপ্লিট টেষ্ট পেপাৰ সিৰিজখনৰ বিষয়ে মই আপোনাক ক'লো নেক্সট সেগমেন্টলে আহো আমাৰ APSC CCE Prelimsৰ another segment য'ত আপুনি 10খন ফুল লেংথ মক টেষ্ট পেপাৰ পাব 499ত 499 টকাত 10খন ফুল লেংথ মক টেষ্ট পেপাৰ এইটো পৃথক এই কাৰণেই কৰা হৈছে কিছু সংখ্যক ক্যান্ডিডেটে 5000 MCQ তেওঁলোকে আমাক জনোৱা মতে 5000 MCQ পঢ়িবলৈ এতিয়া টাইম নহব তেওঁলোকে প্ৰেক্টিস কৰিব বিচাৰে যেহেতু তেওঁলোকে অলমোস্ট প্ৰিপেয়াৰ্ড পৰীক্ষাটোৰ কাৰণে এতিয়া গতিকে তেওঁলোকে কেৱল প্ৰেক্টিস কৰিব বিচাৰিছে আৰু আমি সেই সকলৰ সুবিধাৰ কাৰণে এই 10খন মক টেষ্ট পেপাৰ এক্সট্ৰাকে ৰাখিছো যাতে আপোনালোকৰ সুবিধা অনুসৰি কোৰ্সেছ সমূহ ল'ব পাৰে যদি আপুনি ভাবিছে যে 10খন ফুল লেংথ মক টেষ্ট পেপাৰ ল'ম মই এক্সাম দিম কেনেকুৱা হয় মই নিজকে জুখি চাব লাগে তেতিয়া হলে আপুনি 10খন ফুল লেংথ মক টেষ্ট পেপাৰ ল'ব পাৰিব 499ত দেখা পাইছে নিশ্চয় 499ত আপোনালোকে পেপাৰখন ল'ব পাৰিব আমাৰ ডেটস খিনি দেখা পাইছে ডেটস সমূহ দিয়া হৈছে 11 14 19 23 28 মে জুনৰ 5th 10 23rd and 28th আৰু লাষ্টত হ'ব আপোনাৰ জুলাই 1st এটা এক্সাম গতিকে আপোনালোকে এক্সাম সমূহ দিব দিয়াৰ পিছত আপোনালোকে কাৰেক্ট এনসাৰ সমূহ আমাৰ পৰা পাব আৰু লগে লগে আপুনি ডাউনলোডো কৰিব পাৰে আৰু নহবা সেইখিনি থাকি যাব যি সকল লোকে এনৰোলমেন্ট লৈছে বা এক্সাম দিছে আপোনালোকৰ ওচৰত এইখিনি এভেইলেবল থাকিব গতিকে আমাৰ সেগমেন্ট দুটাই আছে টেষ্ট সিৰিজখনত এটা হৈছে কমপ্লিট টেষ্ট সিৰিজ আৰু এটা হৈছে 10খন ফুল লেংথ মক টেষ্ট পেপাৰ 10খন ফুল লেংথ মক টেষ্ট পেপাৰ আপুনি পাব 499ত আৰু আপোনাৰ কমপ্লিট টেষ্ট পেপাৰ সিৰিজখন ললে 1499ত ঠিক আছে আৰু এই ডেট এই এক্সাম ডেটস সমূহ যে দিয়া হৈছে বহু সংখ্যক ক্যান্ডিডেটে ভাবিব পাৰে যে আমাকটো অকল কারেন্ট অ্যাফেয়ার্সৰ কাৰণে লাগিছিলে আমি জানিম না নাই ইয়াত কারেন্ট অ্যাফেয়ার্স আছে নে নাই এই 10খন পেপাৰৰ ভিতৰত তেওঁলোকৰ কাৰণে মই কম যে আমাৰ দুখন পেপাৰ কারেন্ট অ্যাফেয়ার্সৰ কাৰণে আমি ৰাখিছো তাত সম্পূৰ্ণ আপোনাৰ কারেন্ট অ্যাফেয়ার্সে আহিব আৰু এখন থাকিব আপোনাৰ আসাম স্পেসিফিকৰ ওপৰত তাত অকল আসাম স্পেসিফিকে আহিব আৰু এখন আপোনাৰ CSATৰ ওপৰত তাত সকলোখিনি CSATৰে কোৱেশ্চন থাকিব আৰু বাকি সমূহ আপোনাৰ অল সাবজেক্ট ইনক্লুডেড থাকিব গতিকে আপোনালোকৰ টেষ্ট সিৰিজখন যদি আপোনালোকে লয় আপুনি সকলোখিনি মেটেৰিয়েলছ এটা প্লেটফৰ্মত পাব এতিয়া যেহেতু সময় খুবেই কম পৰীক্ষাৰ কাৰণে গতিকে আপোনালোকে যদি নিজকে জুখি চাব বিচাৰিছে আপোনালোক কিমান প্ৰস্তুত 5th জুলাই এক্সামটোৰ কাৰণে আপোনালোকে প্ৰেক্টিস কৰক মক টেষ্ট পেপাৰ প্ৰেক্টিস কৰক আপুনি বিভিন্ন ধৰণৰ ভিডিও চালে গম পাব তাত কৈ থকা হয় যে মক টেষ্ট পেপাৰ কিমান গুৰুত্বপূৰ্ণ আমি বহু সময়ত ইগনোৰ কৰা দেখা যায় যে আমি পঢ়ি আছো ৰিভাইজ কৰি আছো বা সদায় নিজে চাই আছো কোৱেশ্চন সমূহ ভাবো যে আমাৰ যেহেতু মনত ৰৈ আছে আমি পাৰি যাম কিন্তু ভুল সেইখিনিতে হয় যদি আমি প্ৰেক্টিস নকৰো প্ৰেক্টিসটো হেতু কাৰণে ইম্পৰ্টেন্ট যাতে আপুনি কেতিয়াবা কি হয় আপুনি পঢ়িলে ৰিভাইজ কৰিলে এক্সাম হলত ৰিকল কেতিয়াবা কৰিব লগা হলে আপোনাৰ হেতু পটককে মনত নপৰে গতিকে তাৰ কাৰণে আপুনি মক টেষ্ট পেপাৰ যদি সলভ কৰে আপোনাৰ হেতু স্থায়ীকে আপোনাৰ মেমৰিত থাকিব যিখিনি আপুনি পঢ়িছে প্ৰেক্টিস কৰিছে গতিকে তাৰ কাৰণে আমি এই মক টেষ্ট পেপাৰখিনি আপোনালোকৰ কাৰণে আনিছো আৰু ইয়াত যিসমূহ কোৱেশ্চন ৰখা হৈছে সেইসমূহ সম্পূৰ্ণ নিউ প্যাটাৰ্নৰ নিউ সিলেবাসৰ ওপৰত ভিত্তি কৰি বনোৱা হৈছে আপোনালোকৰ PYQৰ পৰা আদি কৰি নতুন বছৰৰ যিমানখিনি কারেন্ট অ্যাফেয়ার্স আছে সকলোখিনি তাত সন্নিবিষ্ট কৰা হৈছে প্লাস আপোনাৰ যিবোৰ 5000 MCQ থাকিব তাতো স্টেটমেন্ট বেস কোৱেশ্চন থাকিব যেহেতু তেনেকুৱা বহু কোৱেশ্চন দেখিবলৈ পোৱা যায় এক্সামত অহা গতিকে আপোনালোকৰ সুবিধা হোৱাকে আমি এই টেষ্ট পেপাৰ সিৰিজখন প্ৰস্তুত কৰিছো যাতে আপোনালোকে কোনো ফালৰ পৰা অসুবিধাৰ সন্মুখীন নহয় আৰু এটা প্লেটফৰ্মতে আপোনালোকে সকলোখিনি উপলব্ধ যাতে আপোনালোকে ল'ব পাৰে ঠিক আছে এতিয়া আপোনালোকে নিশ্চয় ভাবিছে যে আপোনালোকে এইখিনি দুটো কন্টেন্টৰ বিষয়ে গম পালে কি পালে কেনেকা পালে গতিকে ইয়াক কেনেদৰে পাৰচেজ কৰিব হয়নে গতিকে পাৰচেজ কৰাৰ কাৰণে আপোনালোকে এটা নম্বৰ নোট কৰি ল'ব পাৰে সেই নম্বৰটোত আপোনালোকে কল কৰিলে মই টেষ্ট পেপাৰ সম্বন্ধে বা এনৰোলমেন্ট সম্বন্ধে যিখিনি তথ্য আপোনালোকক প্ৰয়োজন কিবা যদি জানিব লগা থাকে আপোনালোকে এতিয়াও ক্লিয়াৰ হোৱা নাই কি পাব কেনেকুৱা ধৰণৰ কন্টেন্ট পাব ক'ত চাব কন্টেন্ট গতিকে সেই সমূহৰ কাৰণে আপোনালোকে এটা নম্বৰ নোট কৰি ল'ব 9957 400 391
9957400391 নিশ্চয় আপোনালোকে নোট কৰি লৈছে 9957400391 এটো আমাৰ কন্টাক্ট নম্বৰ যত আপুনি টেষ্ট পেপাৰ সম্বন্ধে বা কেনেকে কিনিব লাগে কেনেকে পাৰচেজ কৰিব লাগে এনৰোলমেন্টটো কেনেকে লব পাৰি কন্টেন্ট আপুনি ক'ত চাব পাৰিব ডাউনলোড কেনেকে কৰিব পাৰিব সেই সকলোখিনি মই আপোনালোকক বুজাই দিম আপোনালোকে মোক মাত্ৰ কন্টেক্ট কৰিলে হ'ল এই নাম্বাৰটো আৰু মই লগতে জনাই দিম যে এই অফাৰটো অকল 48 আৱাৰ্ছলৈকে আছে 1499 গতিকে আপোনালোকে যদি ইন্টাৰেষ্টেড হয় যিমান সোনকালে পাৰে আপোনালোকে লবলৈ ট্ৰাই কৰিব আৰু লগতে আৰু এটা কথা মই কম যি সমূহ ফেকাল্টি আমাৰ এই কোৱেশ্চন সমূহ সেট কৰিছে তেওঁলোক অলৰেডি এক্সপেৰিয়েন্সড হয় গতিকে আপোনালোকে নিশ্চিতভাৱে থাকক যদি আপোনালোকে টেষ্ট পেপাৰ সিৰিজখন ভালকে ফলো কৰে যিখিনি আমি ইয়াত প্ৰভাইড কৰি আছো এইখিনি যদি আপোনালোকে পঢ়ি পেলাই মনত ৰাখি ৰিভাইজ কৰি প্ৰেক্টিস কৰি আপোনালোকে এক্সাম হললৈ যাব পাৰে তেতিয়া হলে আপোনালোকৰ APSC CCE Prelims 2025-26 আপুনি ক্ৰেক কৰিব পাৰিব মাত্ৰ ধৈৰ্যৰ প্ৰয়োজন আৰু কিছু ষ্ট্ৰেটেজিৰ প্ৰয়োজন আপোনালোকে টাইম মেনেজমেন্টত গুৰুত্ব দিব আৰু সেই কাৰণে আমি প্ৰেক্টিস পেপাৰ কিখন ৰাখিছো যাতে আপোনালোকে নিৰ্ধাৰিত সময়ৰ ভিতৰত আপোনালোকৰ যি পৰীক্ষাত কোৱেশ্চন আহিব সেইসমূহ সলভ কৰিব পাৰে সেইটো কাৰণে প্ৰেক্টিস পেপাৰ খুব জৰুৰী হয় আপোনালোকে মন কৰিব 10খন ফুল লেংথ মক টেষ্ট পেপাৰ কেৱল মাত্ৰ 499 ত अवेलेबल হৈ আছে গতিকে আপোনালোকে 10খন মক টেষ্ট পেপাৰ যদি সলভ কৰিব পাৰে তেতিয়া হলে আপুনি গম পাব যে আপুনি 5th জুলাইৰ এক্সামটোৰ কাৰণে কিমানখিনি প্ৰস্তুত বা আপুনি আনকম্পিটিটিভ এক্সামৰ কাৰণে কাৰণ আমাৰ APSC পিছতে আমাৰ ADRE আহিব বা আন বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে নটিফিকেশন ওলাব হয়নে গতিকে সেই সমূহ এক্সামৰ কাৰণেও আপোনালোকে যদি এইখিনি ফলো কৰে আপোনালোকে যথেষ্টখিনি আগবাঢ়ি থাকিব আৰু আপোনাৰ এক্সামত যেটো কনফিডেন্স আপোনাৰ হেতু খুব বৃদ্ধি পাব যেহেতু আপুনি 5000 কোৱেশ্চনৰ সৈতে আপুনি 10খন মক টেষ্ট পেপাৰ সলভ কৰিছে প্লাস আপুনি ৰিভিজন ক্লাস লৈছে গতিকে তাত বহুখিনি বস্তু সোমাই আছে আপোনালোকে মন দি মাৰাথন ক্লাস কিটা আমাৰ এটেন্ড কৰক যিকেটা মাৰাথন ক্লাস আমি ৰাখিছো 12টা for each subject আৰু আপোনালোকে মক টেষ্ট পেপাৰ খিনি চাওক আপোনালোকে 5000 কোৱেশ্চন MCQ পঢ়ক কিয় তাৰে ভিতৰত কমন নপৰিব আপোনালোকে যদি এই টেষ্ট পেপাৰ সিৰিজখন ফলো কৰে ডেফিনেটলি মই এটো এশ্যোৰিটি দি ক'ব পাৰো যে আপোনালোকৰ বহুখিনি কমন আহিব গতিকে আপোনালোকে দেৰি নকৰি 9957400391 ত কন্টাক্ট কৰিবলৈ নাপাহৰিব আৰু বহুত বহুত ধন্যবাদ যি সকলে বহু সময় ধৰি ধৈৰ্যৰে আমাৰ সেশনটো চাই আছে লগতে জনাবলৈ নাপাহৰিব আপোনালোকৰ ক্লাছখিনি কৰি কেনেকুৱা লাগিছে প্ৰিয়াক্ষী মেমৰ ক্লাছ হওক বা ভূপেন ছাৰৰ ক্লাছ হওক আপোনালোকে বুজি পাইছে নে নাই পোৱা সেই ফিডবেক সমূহ দিব আৰু লগতে মই দেখা পাইছো আমাৰ যেটো কমিউনিটি চেনেলৰ লিংকটো আমি চেটত দি থৈছো গতিকে আপোনালোকে সেই কমিউনিটি চেনেলৰ লিংকটো ক্লিক কৰি পেলাই জয়েন হ'বলৈ নাপাহৰিব কাৰণ তাত আমাৰ মাৰাথন সম্পৰ্কীয় আপডেটসমূহ দি থকা হয় কেতিয়া আছে কোন সময়ত আছে আৰু বিভিন্ন ধৰণৰ আপডেট থাকিব আমাৰ টেষ্ট পেপাৰ সম্বন্ধে হওক বা আন সাবজেক্ট সমূহৰ সম্বন্ধে হওক গতিকে আপোনালোকে সেই কমিউনিটি চেনেলটো সাবস্ক্ৰাইব লিংকটো ক্লিক কৰি পেলাই জয়েন হৈ ল'ব আৰু আমাৰ যেটো ইউটিউব চেনেল সেই চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো ক্লিক কৰি থব যাতে আপোনালোকে নটিফিকেশনটো সোনকালে লগে লগে পাই যায় যাতে আপোনালোকৰ একোটা বস্তু মিছ নহয় আমি আমাৰ ফলৰ পৰা যিমান পাৰো আমি চেষ্টা কৰিছো আপোনালোকৰ ফিডবেক দিব আৰু লগতে জনাবলৈ নাপাহৰিব এই ক্লাছসমূহ কৰি কেনেকুৱা পাইছে আৰু কিবা ডাউট থাকিলে আপোনালোকে ফেকাল্টিক খুদক আমাৰ 1-to-1 কনভাৰসেচনো হ'ব ভিডিও কনফাৰেন্সৰ যোগেদি গতিকে আপোনালোকে যেটো প্ৰিফাৰ কৰে হেতু আপোনালোকে ল'ব পাৰিব আৰু আপোনালোকে এনৰোলমেন্ট সম্বন্ধে সেই 9957400391 নম্বৰত কন্টাক্ট কৰিলে আপুনি সকলোবোৰ তথ্য পাব আৰু বৰ্তমানলৈ আহিছো পুনৰ অল দা ভেৰি বেষ্ট টু অল দি আপকামিং এস্পিৰেন্টস আৰু ধৈৰ্য সহকাৰে ক্লাছটো শেষলৈকে চাই থাকক থ্যাংক ইউ সো মাচ
So hello everyone, welcome back. Abhith Siksha le. আপোনালোকে ইমান সময় লাইভটো কন্টিনিউ কৰি চাই আছে সাগে and I hope যে বাকিটা ক্লাसेस আপোনালোকৰ ভালকে গৈছে গুটেখিনি বস্তু বুজি পাইছে এতিয়া আমি আমাৰ ম্যাৰাথন সেশনৰ নেক্সট এন্ড লাষ্ট টপিক ফৰ দ্য ডে স্টাৰ্ট কৰিম আৰু হেতু হল অফ কোৰ্স GS সেকেন্ড পেপাৰৰ one of the important topics that is reading comprehension ঠিক আছে সো আজি আমি reading comprehensionৰ past yearsৰ passage কিছুমান ডিসকাস কৰিম okay so already আমি এটা last live eta korisilwe regarding reading comprehension ar tak gotekhini bostu bujisilwe so when it's a passage ami keneke solve koribo lagibo okay hoyna hekhini bostu ami already discuss korisilo I hope apnaloke saise jodiu naiswa aji ami gotekhini ako discuss kori overview eta loi pele then we will do our session thik ase So already আমি last যেটা English comprehension reading comprehension live to কৰিছিলো বা class to কৰিছিলো তাত আমি already discuss কৰিছিলো যে passage কি হয় হয়নে আমাক এটা paragraph দিয়া থাকিব হেতু আমি পঢ়িব লাগিব পঢ়ি পেলাই meaning to বুজি পেলাই আমি কি কৰিব লাগিব হে passage based questions কিছুমান আমি answer কৰিব কাৰণে লাগিব ঠিক আছে and in papers like APSC আমাৰ pattern to কেনেকুৱা হ'ব passage খাল দুটা দুই ৰকমৰ আহিব পাৰে এটা হল direct question based আৰু এটা হল inference based direct question at ki hobo jitu amar passage thakibo ekdom hetu hisabore direct question tahibo tare ami from the options ami answer to lobo gain lagibo it will be very direct jitu karone ami ki koribo lagibo ami paragraph to properly nopohileo hoi jabo thik ase tat ami paragraph to just ba passage to just gist ba idea to lopla ami ki koribo karone parim we can solve it karon jihetu we have our other subjects as well our time amada limited thakibo so ami ki kobo kare lagibo we have to do smart work ami bujibo lagibo passage to and at the same time we also have to ensure যে আমি কি কৰি আছো আমি আমাৰ maximum time টা waste কৰি থাকা নাই কিবা আমি consume কৰি থাকা নাই ঠিক আছে but at the same time কি হৈছে এটো নহব যে আমি just ওপৰে ওপৰে পঢ়ি পেলাই কিবা এটা rough idea লৈ পেলাই জিটি answer দি দিম হেতু নহব কাৰণ কি হ'ব আমি যদি properly ভালকে পঢ়ি থাকা নাই আমাৰ কি হ'ব we will take more time so hetu bostu ami avoid kobo garne chesta koribo lagibo so eta ami sao APSC prelims or juntu GS paper 2 question paper or questions that is from the year 2023 so yare eta ami passage to sao passage to pohu buzu tar pasot we will see je amar questions kini ki hoy thik ase etu ma agoteo kosilo আৰু আজিও কম যে কি হ'ব আমি গুটে প্যাসেজটো যদি পঢ়ি আছো because we don't know যে exactly কিমান questions আহিব আমাৰ next prelims of paper right so হেকাৰণে কি হ'ব হেকাৰণে আমি এটো কৰিলে নহব যে আমি পুৰা 5-6 minutes এটা প্যাসেজত লৈ আছো বা 7-8 minutes এটা প্যাসেজত লৈ আছো তেতিয়া কি হ'ব তেতিয়া আমাৰ বেছি টাইম গৈ আছে আৰু বেছি টাইম গলে কি হ'ব আমি গুটেখিনি question solve কৰিব নোৱাৰিম ওছাগে so এটো কাৰণে we'll have to make sure that I'm just idea ka lobo gain lagibo amak passage to ki kori ase aru ta pa ami questions kini buzi lobo gain questions kini buzi then passage ahi tar answer to bisaribo gain lagibo okay but jehetu ami the class kori asu I will make sure that apnalok passage or idea to diu je amak passage to ki koi ase jate ki hoy jate amar karone buzibo karone better hoy aru ami jeta practice koru that thing comes in handy okay so it amar passage to sound je amar passage to koise ki Make in India campaign was launched in New Delhi on 25th of September 2014 2014 at ki hoisile Make in India campaign eta launch kora hoisile New Delhi thik ase it is an initiative to make a call to the top business investors all across the world to invest in India so Make in India campaign to ki asile Make in India campaign to eta initiative asile jitu ki korisile world or jiban jekhini top investors khini ase business investors khini ase ihot soboke ki korisile eta invitation dia type hoisile ki koribo karone to invest more in India but thik ase by its growth tabsot ahi gol it is a big opportunity to all the investors to set up their business in any field of the country te yat ki kosile jehetu invitation ta dia hoisile ba a call has been made to the top investors of the world thik ase hihotor karone ki asile etu eta bahut dangor opportunity asile investors kini karone ki koribo karone jate hihote nijor business to
expand কৰিব কাৰণে পাৰে যিকোনো ফিল্ডত ঠিক আছে This plan has very attractive proposals for the foreign companies to set up manufacturing powerhouses in India. A plan to ki kose is a bahut attractive purposes ase proposals ase thik ase bahut attractive offers ase ki koribo karone foreign companies bilakor karone jate hiyote manufacturing powerhouses nijor ki koribo karone pare establish koribo karone pare India. Make in India campaign launched by the Indian government focuses on building the effective physical infrastructure as well as improving the market of digital network in the country to make it a global hub for business. So yat ki koise a campaign to amak ki koribo karone bicharise the launch of this campaign what does it aim to do ki hot focus korise jate ki hoy India jate physical infrastructure to growth to bahok thik ase improvement hok ki hok in the market of digital network jate ki hoy India can become one of the global hubs to business thik ase ranging from satellites to submarines cars to softwares pharmaceuticals to ports paper to powerhouse jate ki hoy sobote he market hub to the global hub to bahog in all the sectors in India as well thik ase then ahi gol the symbol derived from the national emblem of India of this initiative is a giant lion having many wheels indicating peaceful progress, a vibrant future, courage, strength and tenacity and wisdom. So yat ki koise yat jontu he symbol to ase thik ase make in India initiative or jontu symbol to ase hetu ki hoy jontu kor pra ahise national emblem of India pra ahise hetut ki hoise tar sign to ki hoy is a giant lion thik ase giant lion eta ase with many wheels indicating peaceful progress vibrant future courage strength tenacity and wisdom this campaign focuses on creating a number of valuable and honored jobs as well as skill and I'm so sorry Okay. This campaign focuses on creating a number of valuable and honored jobs as well as skill enhancement in almost 25 sectors for improving the status of youths of the country. So, a campaign to ki koise campaign to main focus ba main motive to ki hoise number of valuable honored jobs create kora thik ase jehetu ki hobo market hub to bahi pele goi ase global hub bahi pele goi ase jodi infrastructure to better ho goi ase titia ki hobo titia there will be needing of jobs as well right to tat ki hoy ase in he gutte make in India campaign to another motive to our that ki ahile jate aru jobs bilak ahok hetu di ki hobo jobs as well as skill enhancement thik ase almost kiman sectors of 25 sectors for improving the status of youth or status to ki koribo karone better koribo karone ki kori ase a campaign to focus kori ase thik ase The sectors involved are automobiles, chemicals, IT and BPM, aviation, pharmaceuticals, construction, electrical machinery, food processes, defense manufacturing, space, textiles, garments, sports, leather, media, and entertainment, wellness, tourism and hospitality, railway, automobile components, renewable energy, mining, biotechnology, roads and highways, electronic systems, and thermal power. ठीक है सर याद जो sectors के ना की होय हेतु कोई दिसे The successful implementation of this plan will help in the creation of 100 smart cities project and affordable housing in India. The ki kose successfully jodi ye plan to buy ki hose scheme to jodi adopt koribo karone parile India tita ki hobo titia ki hol amak help koribo in the creation of 100 smart cities project aru housing ki hobo affordable ho jabo India thik ase The main objective is to ensure solid growth and valuable employment creation in the country with the help of top investors. It will benefit both parties, the investor and our country. The government of India has created a dedicated health team, an online portal, makeinindia.com, for the easy and effective communication of investors. So, it is ki kose concluding line of main objective to ki hoy ensure koribo karone jate growth to ki hoy solid hoy thik ase there is a solid proper growth aru valuable employment creation hoy
with the help of কিহৰ helpৰে হ'ব top investors হয় নে investors invest কৰিলে the infrastructure of our country can grow হেতুটো কি হ'ব we have more employment opportunities আৰু তেতিয়া কি হ'ব we can create valuable employment creation it will benefit both parties investor invest কৰি আছে investor ৰো profit হৈ আছে and at the same time কাৰ হৈ আছে আমাৰ country ৰো profit হৈ আছে the government of India has created কি কৰিছে এটা online portal খুলি দিছে makeinindia.com বুলি তাত কি হ'ব effective communication কোনবা যদি interested হয় invest কৰিব বা whatsoever তেতিয়া হিহঁতে কি কৰিব কাৰণে পাৰে they can come to this portal and they can get all the help and get answer to all the queries they have ঠিক আছে সো এই জাস্ট আমি পাই গলো হয় না ইয়াত আমাক কি কৈ আছে মেক ইন ইন্ডিয়া যেটো স্কিম হয় আমাক সেই স্কিমটো কথা আমাক বিশেষকৈ কৈ আছে সো এটা আমি কোৱেশ্চনছ কিছুমান চাও ঠিক আছে সো প্ৰথম কোৱেশ্চনটো আমাৰ কি হল what is the main objective of make in India campaign to main objective to ki ho options kila sao the main objective is to ensure growth and valuable employment creation in the country with the help of top investors the main objective is to ensure solid growth and valuable employment creation in the country with the help of the top investors the main objective is to ensure solid growth and valuable employment creation in the country with the help of investors the main objective is to ensure solid growth and valuable employment creation in the country with the help of foreign investors. ঠিক আছে তা আমি যেতিয়া প্যাসেজটো পঢ়িবলে বুজিছো তাত কি হৈছে ইনভেস্টৰসে কোড ইনভেস্ট কৰি আছে আমাৰ কান্ট্ৰি কাৰণে ইনভেস্ট কৰি আছে হয়নে সো হে ফৰেন ইনভেস্টৰসৰ যেটো অপচন হয় এটো আমাৰ ৰং হয় হেটো আমি জানো ইয়াত আমাৰ কি গম পালো আমাৰ মেইন অবজেক্টিভটো বিচাৰিছে ঠিক আছে the main objective to কি হয় is to ensure solid growth and valuable employee creation in the country with the help of top investors. ঠিক আছে সো ইয়াত কি হৈছে আমি কি পঢ়িলো option B to jodi ami sao the main objective is to ensure solid growth and valuable employment creation in the country with top investors ঠিক আছে আমি যদি প্যারাগ্রাফটো চাব কাৰণে যাও the main objective is to ensure solid growth and valuable employment creation in the country with the help of top investors ইয়াত আমাক ডাইৰেক্ট আনসাৰটো দিয়া গৈছে না it is a direct question হয় না আৰু কি হ'ব কাৰণে পাৰে we have to be very careful বহুত carefully বহুত ভালকে মন দি পেলাই আমি কোৱেশ্চন কৰিব লাগিব কাৰণ আমি যদি ইয়াত চাও অপচন A ঠিক আছে the main objective is to ensure growth and valuable employment creation in the country with the help of top investors ইয়াত কি হৈছে এটোটো শুদ্ধ লাগিছে then option A to কিয় correct হয় আৰু option B to কিয় option A to কিয় ভুল হয় আৰু option B to কিয় correct হয় কাৰণ আমি যদি ভালকে চাব কাৰণে যাও আমি যদি আমাৰ প্যাসেজটো লগত মিলাব কাৰণে যাও তেতিয়া কি হৈছে ensure solid growth ঠিক আছে ensure growth solid to নাই কিয়া হয় না valuable employment creation আছে in the country with the help of top investors এটা word হয় না ইয়াত কোড আছে অপশন বি টু আছে সো ইয়াৰ আনসাৰটো কি হ'ব অপশন বি the main objective is to ensure solid growth and valuable employment creation in the country with the help of investors ঠিক আছে আমি ভালকে যাতে পঢ়িলো গুটে অপশনস কিনি যাতে বুজিলো it's very important কাৰণ কি হৈছে এটা যেটা পঢ়ি গৈছো ন বা আপোনালোকে যেটা পঢ়ি পেলে চাব শুনিব কাৰণে কেনেকুৱা লাগে গুটে কিটা শুদ্ধই লাগে হয় না তাতে আমি বুজিব কাৰণে লাগিব আৰু সবতকে ইম্পৰ্টেন্ট বস্তুটো কি হল we have to stick to the passage ঠিক আছে এটো নহয় যে হেতু শুদ্ধ হয় এটো নহয় যে আমাৰ নলেজটো আমাৰ বেলেগ কিবা কৈছে আহা হেতু নহয় আমাৰ প্যাসেজটো যিখিনি কৈ আছে আমাৰ নলেজটো যেটা আমি প্যাসেজটো পঢ়ি আছো we have to be limited to that ঠিক আছে যে প্যাসেজটো যি হয় that is everything হেতু মানিয়ে আমি আনসাৰটো কৰিব কাৰণে লাগিব বা প্যাসেজটো সলভ কৰিব কাৰণে লাগিব এটা আমি চাও নেক্সট অপশন an outcome of Make in India campaign is কি হয় manufacturing hubs in neighboring countries at হয় জানো নহয় to focus only in digitalization হেতু হয় জানো হেতু নহয়
Creation of smart cities in India to lay down strict and rigid guidelines to start a business. Answer to ki hoy? Pohi ami gom paiso creation of smart cities in India hoy na? Kino ita ami jodi passage of bisaribo karone jao, passage of ami keneke bisarim? Outcome of Make in India campaign is successful implementation of the plan will help in the creation of 100 smart cities project. ठीक है सर? बहुत clear है मैं answer तो पाइसो होई ना? So एकita passage की होय this is usually होय direct passage. यात की होइसे यात আমি বুজিব কাৰন না লাগে ইয়াত আমি নিজৰ মতে কো কনভার্ট কৰিব কাৰন না লাগে বা আমাক কি বুজাই আছে passage টো হেতু বুজিব না লাগে ইয়াত আমাক questions খিনি কি কৰা হৈছে questions খিনি আমাক ইয়াত বহুত ডাইৰেক্টলি দিয়া হৈছে হয় না আমি জাস্ট কি কৰিব লাগা হৈছে question টো চাব লাগা হৈছে আৰু question টো চাই পেলাই আমি কি কৰিব লাগিব আমি তাৰ আনসাৰ টো বিচাৰিব কাৰন লাগিব ঠিক আছে যেহেতু আমি এটা লাইভ কৰি আছো এতিয়া বৰ্তমান আমি ক্লাস কৰি আছো and we are here to understand it more and better হয় না হেতু কাৰণে কি হৈছে হেতু কাৰণে আমি যেটা পঢ়ি গৈ আছো at the same time মই গুটেখিনি বুজাই পেলাই গৈ আছো we are taking our time আৰু তাৰপিছত আমি passage টো পঢ়ি আছো তাৰ আনসাৰস খিনি বিচাৰি আছো but when it's the question paper তেতিয়া আমাৰ তাত কি হ'ব আমাৰ তাত সময় নাথাকিব আমি যেতিয়া exam হলত পঢ়িম হয় না আমাৰ তাত ইমান সময় নাথাকিব so এই কাৰণে what's the best thing to do আমি সবতকে আগত যেতিয়া আমি question paper খন পালো ঠিক আছে passage টো চোৱাৰ আগত যদি আমি question কিটা চাই ললো okay question to চাই পেলাই কি বুজিলো আমি what is the main objective of the Make in India campaign আৰু কি হয় outcome of the Make in India campaign is বুজিলো objective বিচাৰিছে outcome বিচাৰিছে হয় না এতিয়া যেতিয়া আমি ভালকে passage টো পঢ়ি যাম ঠিক আছে তেতিয়া কি হ'ব আমাৰ time টো বাচিব we can see যে কেটা answer আমি বিচাৰিব লাগে we have to find only two answers sorry কিন্তু এই দুটা আনসাৰৰ কাৰণে কি হৈছে আমাৰ passage টো ইমান লম্বা হৈছে হয় না and if we see certain things কি হয় it's not even properly related to the questions যেখিনি আমাক question দিয়া গৈছে হেতু কি হৈছে আমাৰ time consume কৰা গৈছে যেনেকে the sectors হয় না এই sectors খিনি কি হয় নাথাকিলেও there is no related question যে কোনটো sector আছে কি আছে হয় না but then কি হৈছে আমাৰ passageৰ length টো বহাইছে আমাৰ time টো বেছি খাই গৈছে so এই কাৰণে যেহেতু আমি আমাৰ question টো সবতকে আগত চালো চাই পেলাই আমি বুজিলো যে আমাৰ পৰা কি বিচাৰিছে আমাৰ পৰা বিচাৰিছে যে অবজেক্টিভ কি হয় আৰু আউটকাম কি হয় তাৰ পাছত আমি যেতিয়া এনেকে পঢ়ি যাম আমি ওপৰৰ যেতিয়া চাই যাম তেতিয়া কি হ'ব ইটস ইজিয়াৰ ফৰ us টু আন্ডাৰস্ট্যান্ড এন্ড টু ফাইন্ড ইট যে কি হৈছে অবজেক্টিভ আৰু হেৰিটো কি আছে আমাৰ অবজেক্টিভ আৰু হেৰিটো creation of smart cities or যোনটো question হয় হেতু কি আছে we will understand যে আমাক directly question টোৱে কি বিচাৰি আছে okay so আমি হেতু মেথড যদি আমি ফলো কৰি আছো reading the question and তাৰপিছত আমি passage টো চোৱা তেতিয়া কি হৈছে তেতিয়া আমাৰ টাইম টো বাচি গৈ আছে and at the same time কি হৈছে আমি ভালকে সলভ কৰিব কাৰণে পাৰিছো কাৰণ কি আমি প্ৰপাৰ আনসাৰস খিনি পাই গৈছো so হেতু কাৰণে আমি কি কৰিব লাগিব আমি বহুত মন দি পেলাই পঢ়িব লাগিব at the same time skimming যোনটো কোৱা যায় the word skimming hetu ki hoy upor pohi pele we take the gist of the passage ami bhalke pohi amak eta line ki bujabo bisarise we need not look at that thik ase kiba doubts and confusion thakle please chat box e janai dibo etia ahi gol amar next question okay ইয়াত আমাৰ next passage কি কৰিব লাগে এটা আমি question 3 and 4 answer কৰিব লাগিব ঠিক আছে এটা আমি passage টো পঢ়ি যাও যে আমাৰ passage টোৱে কি কৈছে Since the beginning of cinema we have had scary films তে কি হৈছে যেতিয়া পা cinema creation হৈছে যেতিয়া পা cinema আমি দেখা হৈছো বা যেতিয়া পা cinema concept টো আহিছে in being তেতিয়া পা কি হৈছে we have had scary films কি হয় যেটো ভূতৰ cinema বিলাক থাকে হয় না Of all the genres that exist, horror is perhaps one of the most conventional. Of all the genres, genre mane ki it's the kind. Jane ki comedy movie ase, horror movie ase, love movie ase, love story movie ase, hoy na? So hey kinds bilakok ami ki we call it genres. The tar ki hoise horror is one of the most conventional. Conventional mane ki common eta hoy na? Ami janu ase etu ase. Thik ase this is nothing new but this is nothing
that we don't know. Ki hoy traditionally accepted hoy jontu bostu. Many horror films rely on specific plot devices, also called tropes, and to make their audience frightened. So এটা কি হৈছে বহুত যিমানখিনি horror movie আছে তাত কি হৈছে হিহঁতে specific plot এটাতে depend কৰে ঠিক আছে যেটো কি বুলি কোৱা যায় tropes তাৰ মানে কি হয় common patterns যিবিলাক follow কৰা হয় maximum cinema story বিলাকত কি হৈছে এটা common pattern follow কৰা হৈছে to make their audience ভয় খাবৰ কাৰণে when a trope is used too much it can become a cliche so কি হৈছে এটা যেতিয়া trope যেতিয়া হে জানা বস্তুকে বাৰে বাৰে যেতিয়া repeat কি common pattern টুকে যেতিয়া repeat কৰি আছে হেতু কৰতে কি হ'ব hey repetition to ki kore diba it can become cliche ki hoy something that does not surprise us at all thik ase eto it has been no cliche is ki hoy jitu bostu all surprising hoy karon kyo it has been repeated a lot of times thik ase but when used well it can really make us jump out of our skin kintu ki kose hey tropes khini ke ba hey cliches khini ke ba hey same plots khini ke jeti ami bhalke jodi properly ami use korbo karone paro tite same bostu le ki hobo amak iman bhoy khai dibo je we can jump out of our skin tamane ki ami bohote beshi bhoy khai jabo karone paro here are some of the most used perhaps abused cliches in horror films there ki hoise yat ki kose amak je kisuman enuka mane bare bare use hoi thaka kisuman amak cliches bilak dise horror film jitu ki kose mane jitu bostu perhaps abuse mane ki kose imane use kora goise that it feels like it has been abused okay no matter what kind of house it is the basement is a scary place in horror films that's usually where something is hiding or where the evil psychopath has hidden their tools basements are always dark and often damp so yat ki kose sobotke prothom he cliche to ki hol jitu bostu repeatedly use korise that is যে হে ভূতৰ সিনেমা খনত হে হৰৰ ফিল্ম খনত ঘৰটো যেনেকৈ কি নহক there is always a basement হয় না mostly যিকি হলিউড ফিল্মছ থাকে আমি দেখো যে there is always a basement আৰু তাত কি হৈছে তাতে হে ষ্টৰীটো অকাৰ কৰিছে তাতে হে স্কেৰি যোনটো ইনসিডেন্ট হয় তাৰ ৰুটস খিনি তাতে লাই কৰি আছে ঠিক আছে বা নহলে এনেকুৱা কৈছে তাত কি হ'ব হলে হে ভূতটো আছে কিবা এটা বস্তু তেনেকুৱা হিডেন আছে নহলে কি হৈছে এনেকুৱা এটা সাইকোপাথ থ্ৰিলাৰ মুভিজ খিনি যিখিনি আমি চাও হে তেনেকুৱা এটা জায়গা নিজৰ কি কৰিছে টুলস খিনি লুকাই প্লেন হৈছে ঠিক আছে আৰু বেসমেন্ট বিলাক কেনেকুৱা কৈছে প্ৰায় ভাগ কি হয় ডাৰ্ক আৰু ড্যাম্প হয় আমি যেটা হৰৰ মুভি চাও বা থ্ৰিলাৰ মুভি চাও আপোনালোকে দেখিছে যে তাত কি হয় তাত কমনলি কি হৈছে পুরা ডার্ক এরিয়া হয় না আমি ভালকে দেখা নাপাও পুরা ব্রাইটনেস অন কৰি চাব লাগিব একদম এনেকুৱা এটা এটমস্ফিয়াৰত বনাই যেটো ইট লুকস লাইক প্ৰায় ন্যাচাৰাল লাইটিং which has been shot কেনেকুৱা সময় হে আবেলি সময়ত বা ৰাতি সময়ত you can only reach them by a narrow staircase আৰু হে বেসমেন্ট কি হৈছে আমি হে narrow staircase মানে বহুত সৰু বা থাক sorry সিঁড়িৰে আমি কি কৰিব কাৰণে পাৰো তলত বেসমেন্টত আহিব পাৰো and basements are always creepy even when there isn't anything down there আৰু কি কৈছে basements বিলাক হলে creepy হয় ঠিক আছে ইকো বস্তু নাথাকিলেও in older horror films where protagonists were in desperation it was difficult or impossible to call for help or call the police তো এটা আমাক কি কৈছে এতিয়া আমাক আগৰ দিনৰ horror movies কথা কৈছে ঠিক আছে আগৰ horror movies কি হৈছে আগৰ horror movies protagonist কি হয় it's the main character ঠিক আছে the main character কি হৈছিল যেটা হিহঁতক বহুত হেল্প লাগিছিল যেটা হিহঁতে হেল্পৰ কাৰণে বহুত ডেসপাৰেশনত আছিল ঠিক আছে হিকিনমত কি হৈছিল বহুত কষ্ট হৈছিল বা ইম্পসিবল হৈছিল যে হিহঁতে কাৰবা কল কৰিব কাৰণে পাৰে হেল্প বিচাৰিব পাৰে বা পুলিচকো কল কৰিব পাৰে it was impossible কিয় mobile phones have made that situation a little less believable now ঠিক আছে এতিয়া কি হৈছে আগৰ দিনতো বাৰু ঠিক আছে পটকে help reach korbo নোৱাৰিছিল কিন্তু এতিয়া যেহেতু we have the availability of mobile phones এতিয়া কাৰণে হেতু কি হৈছে এতিয়া কাৰণে হেতু
less believable হৈ গৈছে সেই scenario-টো য'ত কি হৈছে এটা lead actor বা সেই character-টোৱে he or she can reach out for help. Okay? What's the solution to maintain this to maintain suspense? No phone coverage. If you're a hero in a horror film, it's almost certain that at a key moment, just when you absolutely need to call for help, you will not have a coverage at all. So কি কৈছে এটা যেহেতু হে মোবাইল ফোনছৰ ডিসকভাৰী বা ক্ৰিয়েশ্যনৰ পাছে পাছে আমাৰ কাৰণে ডিফিকাল্ট হৈ গৈছে সেই চিনাৰিঅ'টো বিলিভ কৰা সেই এতিয়া তাৰ সলিউশনটো কেনেকৈ ওলাব যাতে হৰৰ ফিল্ম ক্ৰিয়েটৰ্ছ বিলাকে দে কেন ষ্টিল মেইনটেইন দ্য সাসপেন্স তাৰ আনসাৰটো কি হ'ল সিম্পল হ'ল যে মোবাইল ফোনৰ কভাৰেজ নাথাকা ঠিক আছে যেতিয়া সেই ক্যাৰেক্টাৰটো কি হৈছে সেই হৰৰ ফিল্ম এখনত আছে তাত আমি যেতিয়া কমনলি চাইছো যেতিয়া হে এনেকুৱা এটা মোমেন্ট আহে when the hero heroine or anyone in the movie that absolutely desperately they need the help they need to connect to someone ekdom hetu homoyte ki hoy ekdom hetu homoyte there is no connection thik ase there is no connection back there is no coverage or your phone battery will die just as you are making the call eto to ami bahut movies hote dekhisu hoy na ekdom desperation call kobo lote ki hoy phone to na lage so he tenage ki kore directors bilake they use this way that ki hoy he horror movie hihote suspense to maintain koribo paro directors of horror films love inhabited places this could be an abandoned hospital a scary empty house or a ghost town there's something about lonely empty places what was it like when people lived there why did they leave ঠিক আছে So ইয়াত কি কৈছে ডাইৰেক্টৰছ বিলাকে কি কৰে হৰৰ ফিল্মছত সদায় এনেকুৱা জায়গা বা এনেকুৱা লোকেশন দেখাব বিচাৰে যেটো কি হয় that is inhabited বা that is not occupied by anyone ঠিক আছে কি হ'ব কাৰণে পাৰে সেই জায়গাটো হ'ব পাৰে এটা abandoned hospital a hospital which is no longer in use anymore a scary empty house ঠিক আছে অলপ ভয় লাগা কি হ'ল খালি ঘৰ এটা or a ghost town there is something about a lonely empty place কাৰণ কি হয় তেনেকুৱা যেতিয়া আমি এই abandoned জায়গা এটা দেখি আছো তেতিয়া সদায় ব্যাক ষ্টৰী এটা কি ষ্টাৰ্ট হয় তাত থাকা মানুহবিলাক কেনেকুৱা আছিল তাত থাকা মানুহবিলাকে কিয় তাপা ওলাই আহিছে maybe it's also that they are so quiet which can be scary too of course abandoned places are also handy for horror film directors in that it's more believable that you will have no phone coverage there either so ইয়াত কি হৈছে ইয়ালা আমাক এটো কৈছে যে সেই জায়গাবিলাক এই হেতু কাৰণেও ইউজ কৰিব কাৰণে পাৰে যে হেবিলাক জায়গা ইমানে বেছি কি হয় সাইলেন্ট হয় সেই সাইলেন্টটো কি কৰিব কাৰণে সেই সাইলেন্সটো কি কৰিব কাৰণে পাৰে it can contribute in a to a scary factor ঠিক আছে তাৰপিছত of course abandoned places are also handy for horror films director that it's more believable that you will have no phone okay আৰু এটা ৰিজন কি হয় যেটো কাৰণে আমাৰ কি কৰিছে যেটো কাৰণে আমাৰ abandoned area এটা লৈছে বা abandoned location এটা লৈছে হেতু কি হয় কাৰণে হ'ব কাৰণে পাৰে যে তিনকুৱা জায়গা আৰু মানিব পৰা যায় যে নেটৱৰ্ক কভাৰেজ এটা নাথাকিব হয় না the hero has been driving for hours এটা আমাক story plot ৰ কথা কৈছে যে generally কেনেকুৱা হয় horror story plots বিলাক it's night time and it's beginning to rain ৰাতি সময় হৈছে আৰু বৰষুণ দিয়া আৰম্ভ কৰিছে suddenly he sees a person on the side of the road maybe the company will keep him awake in horror films giving anybody a ride is asking for trouble so এটা আমাৰ storyটো কি কৈছে হিৰোটোৱে অকলে ড্ৰাইভ কৰি আছে বহুত সময় কাৰণে ঠিক আছে ৰাতি সময় হৈছে আৰু বৰষুণ দিয়া আৰম্ভ কৰিছে হিকিনে সময়তে কি হৈছে হিকিনে সময়তে হি দেখিছে এটা মানুহ যোনে কি কৰিছে সাইড অফ দা roadত খাৰা হৈ আছে ঠিক আছে maybe the company will keep him away দেখি পেলাই ভাবিছে ৰাস্তাত মানুহ এটা ৰখি আছে হেল্প কৰি দিও কি হ'ব কোম্পানী পালে হার পাই থাকিম বা রাইট টু বা ড্রাইভ টু it will be better in horror films giving anybody a ride is asking for trouble আৰু ভূতৰ সিনেমাত কি হয় exactly হেতু এটা key factor হয় that begins to a scary start হয় না the hero always does it and it always ends badly কি কৈছে ইয়াত আমাৰ হিৰো কথা কৈছে মেইন ক্যাৰেক্টাৰৰ কথা কৈছে যে মেইন ক্যাৰেক্টাৰে হেতু বস্তু হলাই কৰে আৰু হেকাৰণে এন্ডিংটো কি হয় এন্ডিংটো সদায় বেয়াই হয় ঠিক আছে কাৰণ কি হেতু পাই আমাৰ গোটে ষ্টৰীটো ষ্টাৰ্ট হৈ যায় this horror film cliché was
especially popular with the horror films of the late 20th century. এই গোটেই যোনটো আইডিয়াটো আছে এই আইডিয়াটো কিহৰ লগত কমন আছিলে late 20th century এই আইডিয়াটো বহুত ইউজ হৈছিলে in maximum horror films. Okay. It starts with a group of teenagers all enjoying themselves, and it ends with everyone dead except one girl. At the beginning, the girl is usually innocent, shy, and not particularly strong. By the end, she has become the toughest and the most resource person in the world. The last girl almost always wins in the end. Okay. Shamak aru ki koise aru eta cliche kotha ki koise hoda enuka eta friends group eta jode ki hoise they are out somewhere kobat goise and they are having a good time. আৰু এইখিনি আমাদের কি হৈছে the entry of the ghost ঠিক আছে আৰু এনেকুৱা বেয়াকে শেষ হয় যত কি হয় সব মৰি যায় except one girl আৰু হে ছোৱালীজনীকে কেনেকুৱা দেখায় একদম beginning of the movie তাই একদম innocent হয় shy হয় ঠিক আছে ইমান strong নহয় she is probably depending on other people ঠিক আছে কিন্তু সিনেমাখনৰ গোটে circumstances এনেকুৱা কৰি দিয়ে যে she has to overcome everything আৰু লাষ্টত সব মৰি যায় and she is the one who makes it in the end আৰু হেতু বস্তুটা কি কৰে সবতকে toughest আৰু resourceful person কৰি দিয়ে in the world ঠিক আছে সো এই গোটে প্যাসেজটো আমি কি বুজিলো ইয়াত আমাক হৰৰ ফিল্মৰ যোনটো জনৰা হয় হেতু ওপৰত আমাক কৈছে হয়নে সো এটা আমি questions কিটা চাও why do horror film directors find abandoned places handy ঠিক আছে হেতু হল আমাৰ first question second question কি horror film as a genre options kita ঠিক আছে so এটা আমি options খিনি চাই ললো questions খিনি চাই ললো why do horror film directors find abandoned places handy options kita চাও আমি abandoned places are quiet which greatly contributes to creating a spooky atmosphere it is believable that there are places that there will have no phone coverage in abandoned places. Abandoned places are very quiet, which greatly contributes to creating a spooky atmosphere. It is more possible that there will have no phone coverage in abandoned places. ठीक है सर? So इटा मी सा why do horror film directors find abandoned places handy? ठीक है सर? Okay. ঠিক আছে Okay. So ইয়াত কি হৈছে যেতিয়া আমি আকৌ উপৰে গুটি প্যাৰাগ্ৰাফটো পঢ়ি গৈছো বা আইডিয়াটা লৈ গৈছো তাত আমি কি দেখিছো সো এতিয়া আগতে আমি এটাৰ আইডিয়া পালোৱে হয় নাই কাৰণ ইয়াত আমাৰ মেইন সাসপেন্সটোকে কিহে বনাই ৰাখিছে ফোনৰ যোনটো কভাৰেজ থাকে হেতু ফ্যাক্টৰে তাৰপিছত যেতিয়া আমি আহি পালো ইয়াত কি হৈছে একদম আমাক কি কৰিছে ডাইৰেক্ট ওয়াৰ্ডছত দিয়া আছে হয় নাই ইট হ্যাজ বিন পুট ভেৰি ডাইৰেক্টলি যে কিহৰ কাৰণে কিহৰ কাৰণে ডাইৰেক্টৰস বিলাকে হৰৰ ফিল্মস বিলাক abandoned places বিলাক হ্যান্ডি পায় ঠিক আছে পুৰা ডাইৰেক্টলি ফুট আপ কৰা হৈছে এইটো বস্তু সো এটা যেতিয়া আমি বাকি অপশনস কিটা চাও ঠিক আছে বাকি অপশনছত কি হৈছে যে হেতু শুদ্ধই হয় আমি যদি পঢ়িবৰ কাৰণে যাও হয় না abandoned place কি কৰিছে স্পুকি এটমস্ফিয়াৰ এটা ক্ৰিয়েট কৰি দিছে হেতু কাৰণেও কি হয় হ্যান্ডি হ'ব কাৰণে পাৰে হয় তাৰপিছত কি হয় abandoned places are very quiet which greatly contributes to
Okay. It is possible that they will have no phone coverage in abandoned places. ঠিক আছে এইখিনি বস্তু কি হয় it goes well হয় না বা suit কৰে এটা horror movie conditional but then যেটো মই আগতেও কৈছিলো যেতিয়া আমি প্যাসেজটো পঢ়ি আছো তেতিয়া কি হ'ব we will stick to the passage আমাৰ প্যাসেজে কি কৈ আছে আমি হেটোৱে বুজিম আমি কি জানো আমাৰ মতে কি হ'ব it doesn't go ঠিক আছে আমাৰ প্যাসেজে কি কৈছে আমি strictly হেটোৱে ফলো কৰিম এতিয়া horror film as a genre কি হৈছে has rarely made into cinematic expression had become popular since the previous century has always been considered as a cinematic subject আৰু has relied on scientific fiction আমি যেতিয়া এটা গুটে প্যাসেজ শুট সাম ঠিক আছে scientific fiction এর কথা কোৱা হোৱা নাই কিন্তু আৰু what's the one rule to do a passage we have to stick to the passage so কি হল অপশন ডি আমাৰ আনসার নহয় ঠিক আছে তাৰপিছত has rarely made to cinematic expression এটো নহব কিয় কাৰণ rarely কৈছে rarely মানে কি হয় কেতেবা কেতেবা হয় কিন্তু that is not the fact হয় না horror films বিলাক কি হয় এটো one of the most common categories হয় যেটো বস্তু সদায় চলি আহিছে সো হেটো আমি rare কব কাৰণে নোৱাৰো সো হেটো কাৰণে কি হৈছে ইয়াৰ আনসারটো অপশন এও নহয় had become popular since the previous century এটো আমি ফলো নকৰো কাৰণ ইয়াত কি আছে 20th century আছিল হয় না আৰু আমাৰ মেইন বস্তুটো কি হ'ল we have to stick to the passage okay so তাৰপিছত কি হৈছে have always been considered a cinematic subject horror genre to হয় না সদায় কি কৰিছে cinematic subject এটা আহিছে কাৰণ কি হৈছে it has been followed আমি প্ৰথমতে যদি চাও starting of the হেৰিটো যদি চাও আমি passage of sound ঠিক আছে ইয়াত কি হৈছে since the beginning of cinema we have had scary films out of all the genres that exist horror is perhaps one of the most conventional ঠিক আছে one of the most common so আমাক already যেহেতু কৈয়ে দিছে তাৰপাছত আমি we know যে এইটোৱে কি হৈছে most common বা most appropriate explanation to the question বা to the passage লগত মিলি পেলাই আহিছে হয় না so এই কোৱেশ্চনটো কি হ'ল this question is inference based হয় না inference based কি হয় আমি কি বুজিছো হেতু ওপৰত যেতিয়া কয় হেতুৱে হল inference based questions ঠিক আছে হেতুটো কি হ'ব আমি জিটি যেনেকে মই এটা কলো ন যে সাপোজ এইটো কোৱেশ্চনতে একিটাও কি হৈছে আমাৰ শুদ্ধ লাগিছে সো এনেকুৱা নহব যে তাপা আমি কিবা এটা ক্লিক কৰি দিও হেতুও নহয় আমি we have to make it nearest closest to the passage ঠিক আছে এতিয়া আমি 2024 লাস্ট পেপারখন চেক কৰো তাৰ প্যাসেজটো চাও ঠিক আছে up to the age of 12 ইটো আই হ'ব up to the age of 12 of all the knowledge I gained was through Gujarati my mother tongue তো কি হৈছে ইয়াত কি কথা কৈছে okay I hope iman gorom hoise so apunalike pani sani pura khai ase and while you are doing this class you are also hydrated okay so এটা কি হ'ব up to the age of 12 all the knowledge I gained was through Gujarati so 12 বছৰ বয়সলৈকে কি হৈছিল যিমান যি knowledge মই পাইছিলো হেতু কিহৰ পৰা হৈছিল হেতু মোৰ মাদাৰ টাংৰ পৰা হৈছিল ঠিক আছে and what is mother tongue এনেকুৱা এটা ল্যাঙ্গুৱেজ যেটো আমি জন্ম পাই শিকি পেলাই আহো the commonly used language যেনেকৈ আমাৰ mother tongue কি হয় Assamese right so ইয়াত স্পিকাৰে কি কৈছে যে 12 বছৰলৈকে যিমান যিখিনি নলেজ পাইছিল হেতু কিহৰ পৰা আহিছিল হেতু তেওঁৰ মাদাৰ টাংৰ পৰা আহিছিল and that is Gujarati I knew that something of arithmetic, history and geography then I entered a high school for the first 3 years the mother tongue was still the medium so কি হৈছে প্ৰথমতে কি হৈছে 12 বছৰলৈকে গুজৰাটীতে মই সব জানো ঠিক আছে তাৰপিছত কি হৈছে তাৰপিছত কি পালো arithmetic, history and geography these are the subjects যিখিনি মই স্কুলত পঢ়ি আছো তাৰপিছত কি হৈছে তাৰপিছত I entered high school তাৰপিছত মই high school গলো for the first 3 years the mother tongue was still the medium the প্ৰথম 3 বছৰৰ কাৰণে কি হৈছিল sorry
The mother tongue was still the medium. Still the medium mane ki hoy titya Gujarati asile. But the schoolmaster's business was to drive English into the pupil's head. যোনটো মাস্টাৰ আছিলে স্কুল মাস্টাৰ কি আছিল তেওঁ মেইন গোলটো কি আছিলে ষ্টুডেন্টছক ইংলিশ হোৱাৰ মেইন গোল এটা আছিলে ঠিক আছে সেই কাৰণে কি হ'ল therefore more than half of our time was given to learning English and mastering its arbitrary spelling and pronunciation সেই কাৰণে কি হৈছে আধাতছে বেছি সময় যিখিনি গৈছে সেইখিনি সময় আমাক কি কৰাইছিলে ইংলিশ শিকাইছিলে আৰু pronunciation আৰু spelling ৰ সেইখিনি আমাক ভালকে বুজাবৰ কাৰণে চেষ্টা কৰিছিলে ঠিক আছে It was a painful discovery to learn a language that was not pronounced as it was written. The key goes says we had 12 years of karne. ठीक है 12 then 3 तो almost okay 12 years like কি হৈছিলে গুজৰাটী জানিছিলে আৰু তাৰপিছত যেতিয়া হি ষ্ট্ৰিক্ট টিচাৰজনৰ কাৰণে কি হৈছিলে ষ্ট্ৰিক্ট স্কুল মাষ্টাৰজনৰ কাৰণে কি হৈছিলে যেতিয়া ইংলিশটো সিহঁতক শিকাবৰ কাৰণে ললে সেইখিনি সময়ত বহুত পেইনফুল ডিস্কভাৰি বুলি ডেসক্ৰাইব কৰিছে সেই ৰাইটাৰজনে এনেকুৱা এটা ল্যাঙ্গুৱেজ শিকিবৰ কাৰণে যেটোৱে কি কৈছে যেনেকুৱাকে লিখা গৈছিলে তেনেকুৱাকে প্ৰনাউন্স নকৰিছিলে কাৰণে ওকে It was a strange experience to have learned the spelling by heart. For the first 3 years, it was a comparatively plain sailing. Okay. So, yat ki hoise? Yat amak etu koise. যে বহুত strange experience আছিলে সেই স্পেলিংস বিলাক মুখস্থ কৰিব কাৰণে ঠিক আছে প্ৰথম 3 years কি হৈছিলে it was আৰামত গৈ আছিল যেহেতু কি মাদাৰ টাং কি আছিল গুজৰাটী আছিল the pillar began with the 4th year of my school geometry algebra chemistry astronomy history and geography all were to be learned in English problem বিলাক কিতাপ স্টাৰ্ট হৈছিল যেতিয়া সেই বাকি সাবজেক্টস বিলাক কি হয় শিকিব হৈছিল ইংলিশতে শিকিব কাৰণে হৈছিল ঠিক আছে The training of English was so great that even Sanskrit or Persian had to be learned through English, not through the mother tongue. English to hikabole imane mon asile headmaster jonor je ki hosile baki khini subjects like Sanskrit or Persian ki hosile English ere hikabo lagibo boli kosile aru Gujarati nohon thik ase It did not matter to the teacher if a boy spoke bad English which he could neither pronounce correctly or understand fully. Teacher karone etu bostu matter kori thaka nasile je he lorte back English wasle jetu bostu ki hosile na hi bhalke kotha kobo karone pare na hi bujabo karone pare na konbai hun thaka tu ta bujibo karone pare. Why should the teacher worry? His own English was no by means without blemish. The result was chaos. I know now why I took 4 years to learn arithmetic, geometry, algebra, chemistry, and astronomy. If I had not to learn them through English but Gujarati, my grasp of subject would have been easier and clearer. My Gujarati vocabulary would have been richer. I would have made use of such knowledge in my own home. This English medium created an impassable barrier between me and the members of my family who had not gone through English schools. I was fast becoming a stranger at my home. So yat ki koise je he as a lord ki hoise bhalke kotha to kobo garne para nai thik ase hetu bostur ople teacher jone kyono chinta koribo karon he teacher jonor nijor language to ki asle tar nijor English to ki asle by no means without blemish thik ase means without blemish to ki hoy means without blemish to It's a phrase jitwe ki mean kori ase eto mean kori ase to make mistakes ঠিক আছে that had mistake but not free from faults তাৰপিছত result কি হ'ল result was chaos বুলি কৈছিলে হে ইংলিশ শিকিবলৈ যেটো বস্তু ফোর্স কৰা গৈছিলে গোটে প্ৰসেসটো যে ফোর্স কৰা গৈছিলে হেতু কাৰণে author জনে কি কৈছে যে হেতু কাৰণে তেওঁ বুজিছে যে তেওঁ 4 বছৰ কিয় ললে arithmetic geography algebra chemistry আৰু astronomy শিকিবৰ কাৰণে ঠিক আছে হে সেম বস্তু কিনি যদি হি ইংলিশত নি শিকি পেলাই কি হয় শিকিলে হয় গুজৰাটী শিকিলে হয় তেতিয়া কি কৈছে যে my grasp of this subject would have been easier and clear যদি হিখিনি বস্তু author জনে কি হত কৰিলে হয় গুজৰাটী শিকিলে হয় তেতিয়া কি হল হয় ভালকে সাবজেক্টস কিনি বুজিলে হয় আৰু শিকিলে হয় ঠিক আছে
my Gujarati vocabulary would have been richer. Gujarati gotekhini hikile ki hol hoy he Gujarati jekhini knowledge of words khini ase hekhini ki hol hoy aru better hol hoy aru bhal hol hoy aru progress koribo parile hoy. I would have made use of such knowledge in my own home. Aru he tenuka knowledge to ki koribo parile hoy hetor use khini nijor ghorte koribo garne parile hoy. This English medium created an impassable barrier between me and the members of my family. আৰু হেতুৱে কি কৰিলে হে ইংলিশ মিডিয়ামটোৱে কি কৰিলে হে অথৰজন আৰু তেওঁৰ ফ্যামিলিৰ মাজত এটা ব্যাৰিয়াৰ ক্ৰিয়েট কৰি দিলে ঠিক আছে who had not gone through English schools কাৰণ সিহঁতে কেতিয়াও ইংলিশ মিডিয়াম স্কুলত পঢ়া নাছিলে সো সিহঁতে ইংলিশ বুজিয়ে পোৱা নাছিলে ভালকে I was fast becoming a stranger in my home so অথৰতে কি কৈছে এবিলাকৰ কাৰণে কি হৈছিলে তেওঁ নিজৰ ঘৰতে এটা স্ট্ৰেঞ্জাৰ নিচিনা ফিল কৰা আৰম্ভ কৰিছিলে ওকে So, এটা আমাৰ questions খিনি আহি গল প্ৰথমটো কি হয় his own English was by no means without blemish এটো কি হৈছে এটো vocabulary based আহিছে মানে inference vocabulary based. The teacher makes mistake in English. The students make mistakes in English. The teacher's English was good. The students understood what the teacher was saying. ঠিক আছে? So এটা আমাৰ যোনটো হে phrase টো আছে no means without blemish ঠিক আছে ইয়াৰ মিনিং টো কি হয় ইয়াৰ মিনিং টো হল not free from faults ঠিক আছে তাৰমানে কি হৈছে যিকোনো ফল্টৰ পৰা ফ্ৰী ফল্টৰ পৰা ফ্ৰী নহয় মানে someone who makes mistake okay so এটা আমাৰ options খিনি চাও the students understood what the teacher was saying the teacher's English was good the students made mistakes in English etu hobo the teachers made mistakes in English hetu hobo হয় না কিন্তু ইয়াত কাৰ কথা কৈ আছে ইয়াত কৈ আছে টিচাৰৰ কথা his own English আমি যদি ভালকে চাও why should the teacher worry his own English was no by means without blemish teacher kotha yaat jehetu koise so ama answer to ki hobo answer is option A the teacher made mistakes in English the author says that if the medium of education was Gujarati instead of English many things would have happened which of the following claims is the author not making he would have learned faster his Gujarati vocabulary would have been richer his English have improved his dress would have not changed so options ki ase he would have learned faster eto hi koisile hoy na Gujarati hoy thakile baikini subject bhalke hikibo tarpor egol his Gujarati vocabulary would have been richer hetu koisile his English would have improved his dress would not have changed it has no relevance to the passage hoy na tenuka eko mention nai kya so your answer to ki hobo the author says that if the medium of education was Gujarati instead of English many things would have happened which of the following claims the author is not making eto ঠিক আছে answer to ki hoy the answer is option D okay option C to kyo na hobo that his English would have improved ঠিক আছে C to kyo na hobo karon the author does not claim his English would improve ঠিক আছে কিন্তু হি হেতু ডিসকাস কৰা নাই আমি আমাৰ যিমানখিনি প্যাসেজটো চাই আহিলো তাত তেনেকুৱা একো ডিসকাশন নাই যে তাৰ ইংলিশ ইমপ্ৰুভ হল হয় ইংলিশ ইমপ্ৰুভ নহল হয় ওকে সো যেতিয়া আমি এনেকুৱা এটা কোৱেশ্চন পাওঁ যেটো আমি নাজানো যে অথৰে ডিসকাস কৰিছে বা নাই বা
Actual point to কি হয় তাত আমি কি চাম তাত আমি এনেকুৱা অপশন চাম য'ত একদমে the answer to is unrelated from the passage একদমে unrelated একো relation এ নাই কিয়া so এটা যেটা আমি গুটিটা অপশন চাও even though this might have been the answer কিন্তু আমি যেটা প্যাসেজ ফলো কৰি আছো বা এনেকুৱা ধৰণৰ ক্লেইমছ কৈছে য'ত আমাৰ অথৰে কোৱা নাই তাত আমি কি চাম we will look at a totally unrelated topic ঠিক আছে so এখানে আনসারটো কি হবে the answer is option D তাৰপিছত why was everything plain sailing through the first 3 years কিহৰ কাৰণে কাৰণ the medium of teaching was the mother tongue কাৰণ কি হৈছে গুজৰাটী মিডিয়ামটো ফলো কৰা হৈছিল সেইকাৰণে কি হৈছিল প্ৰথম 3 বছৰ গুটেখিনি প্লেন সেলিং হোৱা বুলি অথৰে কৈছিল ওকে কিবা ডাউটস এন্ড কনফিউজন থাকিলে প্লিজ আমাৰ chat boxত জনাব Then I go read the following passage carefully and answer question 4, 5 and 6. Okay, next passage to Ami Samitya. But I will pani one khailo. Okay. So let's begin. Ami passage to Samitya. Mokon ator diu jate apnalke bhalke sabo karone pare. Thik ase? When vegetation sprouts in the desert, it is a good sign, but when the ice in the Arctic and the Antarctic begins to turn green, there is something terribly wrong. So yat ki kose jitia ami deserts ot dekho. Desert area enuka dekhiso je kiba growth hoise ba kiba plants hoise ba something growing of that sort titia hoda hetu bhal sign eta hoy. Thik ase jitia desert area hoise. কিন্তু যেতিয়া আমি এনেকুৱা এটা এৰিয়াত যাও য'ত কি হৈছে আইস আছে যেনেকে আৰ্কটিক বা এন্টাৰ্কটিক তেনেকুৱা জায়গাত যেতিয়া কি হৈছে when it starts turning green হেতু বস্তু কি হৈছে that can be considered dangerous for the environment ঠিক আছে হেতু আমাক কি কয় যে there is something terribly wrong with the nature বা environment reports say that an iceberg approximately the size of New York City has broken off from the icy continent ঠিক আছে So কি হৈছে ইয়াত কি কৈছে ৰিপৰ্টছ আমাক কি কৈছে ৰিপৰ্টছ আমাক এটো কৈছে যে এনেকুৱা এটা আইসবাৰ্গ যেটো কি হৈছে ইমান ডাঙৰ সাইজত যে নিউয়ৰ্ক সিটিৰ সাইজত আমি কম্পেয়াৰ কৰিব কাৰণে পাৰো তাত কি হৈছে that has broken from the icy continent হে কন্টিনেন্টৰ বা কি হৈছে আৰ্কটিক বা এন্টাৰ্কটিক বা a big iceberg has been broken off ঠিক আছে the Argentine team discovered huge cracks in the polar ice caps. So ice caps are ki hoise dangor ice cracks bila ki hote dekhise. These developments can have serious implications. Aru ebila je changes bila hoi ase hetu ki hobo bili koise serious implications hobo bili koise. Thik ase if polar ice fields melt our coastal cities might be submerged and sea levels across the world would rise 365 and 609 meters in different parts of the earth. This is probably due to global warming. So global warming or kind of ki hoise bili koise je to global warming ami janoe it is a growing cause of the entire world hoy na gutte global this is a common crisis that we are facing. So eto kind of ki hoise eta je to jodi enukwa hoy je bare bare enike icebergs will crack hoy ase it has been melting so tar ki hobo kane pare we can have serious implications about it ঠিক আছে হে polar ice caps jodi melt hoy jay tita ki hobo amar jekhine coastal cities ase hekhini ki hoy jaba pare water level to rise hoy jabo kane pare aur cities bilak they might be submerged aur sea levels bilak ki hobo 3 to 65 vor bitorat aru 6 to 09 meters of bitorat ki hobo rise hoy jabo between different parts of the earth আৰু হেবলা কি হয় কাৰণে হ'ব বুলি কৈছে probably because of global warming okay so এইটোৱে হল আমাৰ গতে প্যাসেজ যত আমাৰ কি কৈছে যত আমাৰ গ্লোবাল ওয়ার্মিং ৰ কথা কৈছে আৰু গ্লোবাল ওয়ার্মিং ৰ যিখিনি sorry গ্লোবাল ওয়ার্মিং ৰ যিখিনি
এফেক্টস বিলাক হৈ আছে বা হ'ব পাৰেগে যিখিনি ইমপ্লিকেশনস আমি দেখিব পাৰো সেইখিনি কথা কোৱা গৈছে আমাক What do you think is the intention of the author? To describe strange phenomena in the world, to report findings of the research teams working in polar regions to make us aware of the dangers of global warming, to compare developments in desert and polar regions caused by global warming. So, so what do you think is the intention of the author? Intention to amak ki mean korse yar summary ta mean korse hoy na? So, eto question ki hol this is based on inference. ঠিক আছে আমি কি বুঝিছো strange phenomena in nature হয় কি আমাৰ হিউম্যান এক্টিভিটিজৰ কাৰণে বা অনগোইং এক্টিভিটিজৰ কাৰণে কি হৈছে যিখিনি গ্লোবাল ওয়ার্মিং হৈ আছে বা যিখিনি আমি বৰ্তমান ইতিয়াই we are facing this the consequences ঠিক আছে লাহে লাহে we are starting to so হেতু বস্তু এনে ক'ব পাৰি but আমি কি কৈছিলো we will always stick to the passage to find reportings of the research teams working in the polar regions নহয় to make us aware of the dangers of global warming হয় না আমাক তো বুজাইছে যে কি হ'ব তেনেকুৱা হৈ থাকিলে আইসবার্গ তো ভাঙি গলে ওয়াটার লেভেলস খিনি বাঢ়ি গলে কেনেকুৱা কি আমাৰ প্ৰবলেম হ'ব পাৰে কি সিৰিয়াস ইমপ্লিকেশনস আমি ফেস কৰিব পাৰো হেবিলাক বুজাইছে so this is the answer to compare developments in deserts and polar regions caused by global warming into this is not the answer ঠিক আছে polar ice caps develop huge cracks because কিহৰ কাৰণে হৈছে of the movement of the earth of the breaking of the ice breaking of the icebergs of the crowding of cities like New York of rising temperature so iceberg বিলাক crack কিয় হৈ আছে first of all option C to একদমই নহয় হয় না let's discuss on the other options movement of the earth এটো নহয় হয় না কাৰণ the movement of the earth that has been happening since the dawn of civilization and even years before that so it was a factor hoboi nware hoy na karon we still have the buildings we have the mountains we have the rivers or baki jiman jekhini icebergs ba tenukwa he icy continents bilak ase that is still there so this is not the answer of the breaking of the iceberg cracks hoise karone iceberg bhangise thik ase kyo bhangise he kyo to hudise so ito amar answer nohoy of rising temperature কাৰণ icebergs কি হয় they are basically আমি ice mountains ক'ব গ'লে পাৰো না একদম জেনাৰেল সিম্পল ল্যাঙ্গুৱেজত বুজাব গ'লে হয় না যেনেকে পাহাৰ বিলাক আমাৰ এৰিয়াত কি হৈছে গছ গছনি দি পেলাই we have the mountains ঠিক তেনেকুৱা সাইডত কি হৈছে with the ice they have the mountains আৰু হেবিলাক কিয় ক্ৰ্যাকস বিলাক পৰি আহি আছে কাৰণ তাত কি হৈছে because of the heat হয় না গ্লোবাল ওয়ার্মিং বাঢ়ি যেহেতু গৈ আছে the heat is increasing যেহেতু গৰমটো বাঢ়ি গৈ আছে হে কি হৈছে the icebergs are breaking kyo break hoise karon melt ho goi ase hoine they are getting weaker he karone they are breaking he karone he cracks bila develop hoise okay so your answer to ki hobo the answer is option D tafsar I go when ice turns green in the Arctic and Antarctic green grass grows there heat has increased there it means there is a combination of ice and zinc sulfate plants can thrive there ঠিক আছে so ইয়াৰ কি হৈছে যেতিয়া ice turns green in the Arctic and Antarctic there is something terribly wrong হয় না so ইয়াৰে আমি কি কৰিব লাগিব ইয়াৰ similar meaning to আমি বুজাব লাগিব কাৰণ আমাক exact একো দিয়া নাই হয় না heat has increased there option B ঠিক আছে কারণ কি হৈছে green grass grows there হেটো তো বাৰো কি হৈছে it has been considered that something has terribly gone wrong so that's about the similar meaning to কি হ'ব it comes under option B heat has increased there okay এতিয়া আমি আমাৰ next passage to some read the following passage carefully and answer questions 7 8 and 9 okay so এটা আমি question number 7 8 আৰু 9 or answer to বিচাৰিব কাৰণে চেষ্টা কৰিম and we will read the passage ঠিক আছে
is a dramatic art form originating in Europe. So amak ki okra koise amak opera kotha koise. Dramatic art form eta koise jitu code origin hoise Europe in which the emotional content is conveyed in audience as much as music, both vocal and instrumental, as it is through lyrics. So yeah, ki hoise opera kotha koise jitu Europe originate hoise jitu amak ki korise eta emotional content dekai jitu kihe dia amak kihe dia audience ok dekhwa hoy music di vocal aro instrumental mane mukhere gai pelayo instrument diu aro tat lyrics thake thik ase. By contrast, in musical theatre, the musical theatre ki hoise an actor's dramatic performance is primary and the music plays as a lesser role. So etia amar opera ki hoise tat amar juntu message convey kobo karone bisarise music ase thik ase music ere koi koi suppose eta mon jikhini kotha koi asu eta jodi ami sorry মই এতিয়া যিখিনি আমাৰ ক্লাছটো কৰি গৈ আছো এটা হেতু যদি আমি অপেৰা টাইপ ডেসক্ৰাইব কৰিব যাও কেনেকৈ হ'ব সেম কথাখিনি কি মই হুৰতে কৈ গৈ আছো ঠিক আছে তাত মিউজিক থাকিব ইনস্ট্ৰুমেন্টস থাকিব লিৰিক্স থাকিব কথাখিনি লিৰিক্স হল দ্যাট ইজ অপেৰা তাৰপিছত হৈ গ'ল মিউজিকেল থিয়েটাৰ এটা মিউজিকেল থিয়েটাৰটো কি হ'ল এক্টৰছ ড্ৰামাটিক পাৰফৰ্মেন্স ইজ প্ৰাইমাৰী ইয়াত এক্টৰৰ পাৰফৰ্মেন্সটো ওপৰত মেইন ফোকাসটো দিয়া হৈছে ওকে আৰু কি হৈছে মিউজিক প্লেজ আ লেছাৰ ৰোল music to ki hoise iman ta guruto dia hua nai but whereas in opera ki hoise that dialogues logo music ko hoise everything is equal but musical theater ki hoise actor performance to be see important hoy aro music plays a lesser role. The drama is presented in opera using the primary element of theater such as scenery, costumes and acting. Drama to opera keneke present kora goise primary element using the primary main factor nisina hoy na primary element of theater thik ase main actor of theater keneke scenery eta dekhabo costume thakibo acting thakibo however the words of opera or libretto are sung rather than spoken so yat ki hoise opera jikhini words bila thake moi jenake koisilu ki hoy ikhini kotha ke gai pela kobo same kotha kinike they might have a conversation normal conversation ek gai pela hure thik ase the singers are accompanied by a musical ensemble ranging from a small instrument ensemble to a full symphonic orchestra. It is a 400-year-old genre. Artists are engaged in it all over the world. Composers, singers and directors have used this art to tell stories. Italy is the birthplace of opera. In the 16th century, the Florentine poets, musicians, writers cultivated this from the dramatic singing in India. We have an equivalent of the opera. It is known as Natya Sangeet. Okay, the singers are accompanied. Ki hoise? Jiman jekhini singers thake, thik ase horo opera nisina form kora goise. Tat ki hoise tat sobe ensemble ho pele they will perform the opera. Okay, he opera to ki koise it's a 400-year-old genre bili koise 400 বছৰ পুৰণা এটা কি কোছে ফৰ্ম এটা বুলি কৈছে বা কাইন্ড এটা কৈছে ঠিক আছে artists are engaged in it all over the world practice কৰা হৈছে বা কৰা হয় এই অপেৰা বস্তুটো composers singers directors have all used this art form to tell stories লাগিলে composer হক singer হক আৰু director হক হতে কি কৰিছে এই art form টো ইউজ কৰিছে নিজৰ story বিলাক ক'ব কাৰণে আৰু opera birthplace to কাক কয় ইটালী কোৱা যায় ঠিক আছে 16th century কি হৈছিল Florentine poets musicians and writers cultivated this form of dramatic singing in India 16th century কি হৈছিল he same art form to ক'ত লোৱা হৈছিল ইন্ডিয়াত লোৱা হৈছিল ঠিক আছে we have an equivalent of opera আর opera equivalent মানে equivalent হে বস্তুটো ফর্ম করা হইছিল বা কাল্টিভেট করা হইছিল আর হেতু কি বুলি কোৱা যায় হেতু নাট্য সংগীত বুলি কোৱা যায় ঠিক আছে নাট্য বা নৃত্য সংগীত বুলি কোৱা যায় সো এটা আমাৰ অপশনস বিলাক চাও opera is an art form that has developed under the influence of musical theater is often performed in Europe is the most complex of all the performing arts is a drama sung with accompaniment of the orchestra
or an ensemble. ঠিক আছে? So আমাক কি কৈছে opera কি art form হয় আমাক হেতু খুদা গৈছে. So এবাৰ আমি চাই লও যে আমাক ডাইৰেক্ট মিনিং এটা দিছে নে নাই. Okay? Okay, আমি যদি চাব কাৰণে যাও সবতছে নিয়াৰ ডিফাইনিং কি হৈছে আমাৰ এটো লাইনে হৈছে with option D honey is a drama sung with the accompaniment of the orchestra or an ensemble. So আমাৰ ইয়াত কি হ'ব ইয়াৰ আনসাৰটো কি হ'ব আনসাৰটো option D. Okay, next question to saw Nritya Sangeet means ইয়াত আমাক কি কৈছিলে ইয়াত আমাক কৈছিলে যে India junto cultivate kora hoise the form of opera which is equivalent to opera Italy's opera hoy na. So hetu ki bili koja Nritya Sangeet koja to Nritya Sangeet ki hoy amar hetu hodise. To ya answer to ki hobo only drama only singing close competitions no hoy. Option A is the answer, music and drama together. ঠিক আছে? I hope এখানে clear hoise kiba doubts বা confusion thakle please hudibo. Musical theatre is different from opera because drama and opera is more important than in musical theatres. Musical theatre relies above all on music. The actor's skill is the prime importance in musical theatre. Musical theatre uses a larger orchestra. So কি কৈছে আমাক যে মিউজিক্যাল থিয়েটাৰটো কি হয় অপেৰা পা কিয় বেলেগ হয় ঠিক আছে drama and opera is more important than in musical theatre. Musical theatre relies above all on music. The actor's skill is the prime importance of musical theatre. Aro musical theatre uses a larger orchestra. By contrast, in musical theatre, an actor's dramatic performance is primary and the music plays a lesser role. ঠিক আছে? So ইয়াত কি হৈছে? The actor's skill is prime importance in musical theatre. So our answer to কি হ'ব? ইয়াৰ answer to হ'ব option C. ঠিক আছে? So আমি ইয়াত কি মন কৰিলো? Inference আমাৰ knowledge টো ওপৰত সুধিছে হয় নে? So আমাৰ knowledge টো আমি কি কৰিব লাগিব? আমি passage ৰ লগতে limited ৰাখিব লাগিব. Okay? So আজি কাৰণে আমি ইমানখিনি ডিসকাস কৰিলো. I hope আপোনালোকৰ doubts and all clear হৈছে. কিবা যদি doubts and confusion থাকে please chat box ত জনাব. আজি marathon session টো আপোনালোকে join কৰাৰ কাৰণে thank you so much. Next class next live আকৌ লগ পাম with an important topic. Thank you.